চাই ল'ব ঠিক আছে ঠিক আছে তাৰিখটো 30 না মই যাম নেকি
মাননীয় অধ্যক্ষ মহোদয়, Question number 161, Siatabuddin Mullah. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। Supplementary. মাননীয় অধ্যক্ষ মহোদয়, আপনার জৰিয়তে মাননীয় মন্ত্রী মহোদয়ক একটা প্রশ্ন করেছিল মই, মানে আমার জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত ধুবুৰী জিলাৰ আণ্ডাৰত আমাৰ মেদেৰটাৰী বুলি ঠাইডোখৰ, যি ঠাইডোখৰৰ নাম প্ৰায় সকলো মানুহে জানে যে 2012 চনত যিটো নাও দুৰ্ঘটনা হৈছিল, সেই নাও দুৰ্ঘটনাত প্ৰায় 50জনৰ অধিক মানুহ মৰিছিল। সেই সময়তো বহুতবাৰ সেই অঞ্চলৰ মানুহে এখন উচ্চ শিক্ষাৰ কাৰণে দাবী জনাই আহিছিল। আজি যেটো আমাৰ মন্ত্ৰী মহোদয় উত্তৰ দিছে, মই উত্তৰত সন্তুষ্ট হৈছোঁ যে তেখেতে তাত এটা ব্যৱস্থা গ্ৰহণ কৰিব বুলি কৈছে। কিন্তু মই এই কথাটো আপোনাৰ জৰিয়তে আকৌ মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, যাতে যি হাইস্কুলখন কৰাৰ কথা হৈ আছে, এইটো যাতে অতি সোনকালে এই বছৰতে যাতে শিক্ষা আৰম্ভ কৰা যায়, তেনেকুৱা ধৰণৰ এটা পদক্ষেপ ল'লে সেই অঞ্চলৰ প্ৰায় হাজাৰ হাজাৰ মানুহ য'ত বসবাস কৰে, বহুত ছাত্ৰ ছাত্ৰী ঠাইডোখৰ সঁচাকৈয়ে মই আপোনাক যেটো কৈছোঁ যে প্ৰায় 7 কিলোমিটাৰ অঞ্চলত কোনো ধৰণৰ উচ্চ শিক্ষা নাই, কেৱল LP আৰু ME বাহিৰে। গতিকে মাননীয় মন্ত্ৰী মহোদয়ে এটা আশ্বস্ত কৰিলে যে অতি সোনকালে যাতে স্কুলটো ষ্টাৰ্ট কৰিব পাৰে, এই মোৰ অনুৰোধ আপোনালোক। মাননীয় অধ্যক্ষ মহোদয়, এই মেদাৰটাৰীৰ মধ্য ইংৰাজী বিদ্যালয়খনত মই চাইছোঁ প্ৰায় 450 ছাত্ৰ ছাত্ৰী আছে, আৰু ইতিমধ্যে আমাৰ বিভাগে এই বিদ্যালয়খনক উচ্চ মাধ্যমিক বিদ্যালয়লৈ উন্নীত কৰাৰ কাৰণে বিবেচনা কৰিছে। আৰু এনে প্ৰস্তাৱৰ ক্ষেত্ৰত আমাৰ যি স্কুল মেনেজমেণ্ট কমিটি থাকে, SMDC থাকে, তেওঁলোকে এটা পৰিকল্পনা প্ৰস্তুত কৰি চৰকাৰলৈ প্ৰেৰণ কৰিলে ভাল। পৰিকল্পনা দুটা ক্ষেত্ৰত প্ৰয়োজন হয়, যে তাত আন্তঃগাঁথনি কি আছে আৰু ওপৰঞ্চি আন্তঃগাঁথনি কি লাগিব। দ্বিতীয় পৰিকল্পনা যে তাত শিক্ষক কি আছে, আৰু শিক্ষক যিসকল আছে, আমাৰ বহু শিক্ষক আছে। আমি এতিয়া এটা কথা বিবেচনা কৰি আছোঁ যে আমাৰ প্ৰাথমিক পৰ্যায়ত যিসকল শিক্ষক আছে তেওঁলোকৰ কোৱালিফিকেশ্যন ইণ্টাৰমিডিয়েট, কিন্তু তাত কৰ্মৰত বহু গ্ৰেজুৱেট টিচাৰ আছে যিসকলে কোৱালিফিকেশ্যনটো আছে যে তেওঁলোকে ওপৰৰ শ্ৰেণীটো পাঠদান কৰিব পাৰে। ইয়াৰ তথ্যসমূহ আমি সংগ্ৰহ কৰিছোঁ। গতিকে এই ME স্কুলখনত যিসকল কৰ্মৰত শিক্ষক, সেই কৰ্মৰত শিক্ষকৰ মাজত গ্ৰেজুৱেট BEd ডিগ্ৰী থকা কিমান শিক্ষক আছে, এইখিনি এটা পৰিকল্পনা যুগুত কৰি যদি বিদ্যালয় কৰ্তৃপক্ষ বা কমিটিৰ তৰফৰ পৰা আমালৈ প্ৰেৰণ কৰে, আমি খুব সোনকালে সিদ্ধান্ত গ্ৰহণ কৰিম। আৰু সিদ্ধান্ত গ্ৰহণ কৰি এনে অঞ্চলত যাতে যিখন ME স্কুল আছে, ME স্কুলখনক উচ্চ মাধ্যমিক বিদ্যালয়লৈ যাতে উন্নীত কৰিব পৰা যায়, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। মই পুনৰবাৰ কৈছোঁ যে স্কুল কমিটিয়ে সোনকালে এক পৰিকল্পনা প্ৰস্তুত কৰি প্ৰেৰণ কৰিব লাগে। ধন্যবাদ। মন্ত্ৰী মহোদয়ৰ জ্ঞাতাৰ্থে জনাইছোঁ, তাত যথেষ্ট মানে ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, বিল্ডিং আছে, কোনো অসুবিধা নাই। গতিকে আপুনি তাত দিলে ভাল হ'ব, এইটোৱে মোৰ কথা। সেইখিনিকে কথাকে স্কুল কমিটিয়ে লিখিতভাৱে প্ৰেৰণ কৰক। ধন্যবাদ। 162, Siddhiganta Burman. মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। অধ্যক্ষ মহোদয়, মই মন্ত্ৰী মহোদয়ৰ উত্তৰটো পাইছোঁ, আৰু যিখন লিষ্ট সেইখন ৱেবছাইটত দিয়া বুলি কৈছে। কিন্তু কথাটো হ'ল, মই এটা সদুত্তৰ নাপালোঁ যে যিখন 2017 চনৰ আইন আছে, সেই আইনখনত কলেজ সম্পৰ্কত লিখা আছে যে ভেঞ্চাৰ ডিগ্ৰী কলেজ মিনছ এ ডিগ্ৰী কলেজ ইম্পাৰ্টিং এডুকেশ্যন বিয়ণ্ড হায়াৰ ছেকেণ্ডেৰী ষ্টেট এষ্টাব্লিছ বাই দ্য পিপুল, ৰাইজেহে কলেজবিলাক বা স্কুলবিলাক বনাইছিলে, এষ্টাব্লিছ ফৰ দ্য পিপুল দ্য লোকেলিটি প্ৰায়ৰ টু 1/1/2006। এতিয়া মই বা মন্ত্ৰী মহোদয়ক এই কথাটো কৈছিলোঁ যে অসমত যিবিলাক কলেজ চলি আছে বা স্কুল চলি আছে, এইবিলাকৰ ক্ষেত্ৰত আপোনাৰ মই আগতেও কৈ আছোঁ যে কলেজ স্কুল চৰকাৰতকৈ ৰাইজে বান্ধিছিলে, ৰাইজে কোনোবাই দান কৰিছিলে, ৰাইজে কাঠিৰ ধন ভাঙি পেলাই ল'ৰা ছোৱালীক জ্ঞানৰ পোহৰ দিবলৈ ইচ্ছা কৰিছিলে, সেইকাৰণে তেওঁলোকে কৰিছিলে। কিন্তু এতিয়া কথা হ'ল, যদি এই
6 চনৰ পিছত এফিলিয়েশ্যন পোৱা এই কলেজখিনিয়ে যদি এটা তেওঁলোকে এটা ভাল ৰিজাল্ট নাপায় বা এটা সুফল নাপায় তেতিয়া খুব বেয়া কথা হ'ব। মই সেইকাৰণে মন্ত্ৰী মহোদয়ক বাৰম্বাৰ আগতেও কৈছিলোঁ এই কথাটো যে কিবা এটা কৰক। আৰু মই যিটো জানো যে 39খন কলেজ আছে, তাৰে ভিতৰত বাকী কলেজবিলাকৰ ক্ষেত্ৰতো আপোনালোকে ব্যৱস্থা ল'ব লাগে। কাৰণ মই মোৰ যিখন কলেজ আছে বামুণবড়িত শ্বহীদ স্মৃতি সোঁৱৰণী কলেজ 1200 ষ্টুডেণ্ট আছে। অন্ততঃ আপোনালোকে এই বস্তুটো চাব লাগে যে কিমান ষ্টুডেণ্ট আছে, কিমান ল'ৰা ছোৱালী পঢ়ি আছে, এফিলিয়েশ্যন পাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। গতিকে এই ক্ষেত্ৰত এটা ব্যৱস্থা ল'লে ভাল হয়। দৰকাৰ হ'লে আইনখন সংশোধনৰ কাৰণে আপুনি এটা সিদ্ধান্ত ল'ব, আমি এছেম্বলিত এই ক্ষেত্ৰত আনিব লাগে। মাননীয় অধ্যক্ষ মহোদয়, এই বিধানসভাই যি আইন পাছ কৰি দিছে সেই আইনৰ ভিত্তিত প্ৰাদেশিকীকৰণ হৈছে আৰু এই মুহূৰ্তত বিভাগৰ হাতত এই আইনখন সংশোধন কৰাৰ কোনো প্ৰস্তাৱ নাই। গতিকে 2006 চনৰ যিটো কাট অফ ইয়েৰ আছিলে সেই কাট অফ ইয়েৰৰ আগত যিসমূহ বিদ্যালয় আৰু যিসমূহ মহাবিদ্যালয় তেওঁলোকে প্ৰাদেশিকৰণৰ আওতাৰ ভিতৰত পৰিল সেইখিনি আমি প্ৰাদেশিকীকৰণ কৰিলোঁ। মহাবিদ্যালয়ৰ উপৰিও সেই আওতাৰ ভিতৰত পৰা বিভিন্ন মহাবিদ্যালয়ৰ যিসমূহ শাখা আছিল, ক'ৰবাত ছায়েন্স বা আৰ্টছ ষ্ট্ৰীম আছিল, সেইসমূহ আমি প্ৰাদেশিকৰণ কৰিলোঁ। এতিয়া বাকী যি 92খন বিদ্যালয় আছে এই বিদ্যালয়ৰ ক্ষেত্ৰত একাংশ বিদ্যালয় সেইখিনি সম্পূৰ্ণৰূপে ব্যক্তিগত খণ্ড আৰু একাংশ মহাবিদ্যালয় যিখিনি আমি যদিও হেৰিত নাই আমি তেওঁলোকক ভেঞ্চাৰ মহাবিদ্যালয় বুলি অভিহিত কৰোঁ। আৰু এই ভেঞ্চাৰ মহাবিদ্যালয়ৰ ক্ষেত্ৰত বৰ্তমান এই মুহূৰ্তত আমাৰ আইনৰ কোনো ব্যৱস্থা নাই। ধন্যবাদ। মন্ত্ৰী মহোদয়, আপুনি যিটো কথা ক'লে যে আইন বিধানসভাই পাছ কৰা আইন মতে কৰিছে, মই সেই কথাটো কৈছোঁ যে আজি সন্মানীয় মন্ত্ৰী মহোদয় যিটো কথা ক'লেতো মই মানিছোঁ, কিন্তু এই যিখন পবিত্ৰ সদন এই সদনত এটা সিদ্ধান্ত ল'ব পাৰে, কাৰণ ৰাইজৰ মংগলৰ কাৰণে আমি ইয়ালৈ আহিছোঁ। গতিকে এই ক্ষেত্ৰত শিক্ষা বিভাগে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক যাতে 1/1/2006 চনৰ পিছত যিখিনি এফিলিয়েশ্যন পাইছে সেইখিনি যাতে এটা ভাল ফল পায় আৰু তেওঁলোকৰ যাতে চাকৰিকেইটা বা কলেজকেইখন যাতে প্ৰভিঞ্চিয়েলাইজ হয়। এই বিধানসভাত যি বিধানসভাই বিল পাছ কৰে এই বিধানসভাৰ মাননীয় বিধায়কগৰাকীও এখন সদস্য। মই আজিৰ তাৰিখৰ আইনৰ যিটো স্থিতি আছে মই এইটোহে জনাব পাৰিম। ভৱিষ্যতৰ কথাটো মই জনাব নোৱাৰোঁ, কাৰণ এইটো বিধানসভাৰ অধীনত। বিধানসভাই বিল পাছ কৰিব নকৰিব এইটো ভৱিষ্যতৰ কথা। কিন্তু আজিৰ তাৰিখৰ স্থিতিটো হ'ল যে এই মহাবিদ্যালয়খিনি প্ৰাদেশিকৰণ আইন 2017ৰ আওতাৰ ভিতৰত নপৰে। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় অনুগ্ৰহ কৰি যদি জনাব পাৰে যে এনে কিমান পদ এনেধৰণে প্ৰাদেশিকৰণ কৰা হ'ল, যিহেতু বিদ্যালয় মহাবিদ্যালয় প্ৰাদেশিকৰণ নকৰি অকল পদসমূহ কৰা হৈছিল আৰু তেওঁলোকৰ অৱসৰৰ পিছত এই মহাবিদ্যালয়সমূহৰ অসুবিধা হ'ব যদি কোনো ছাত্ৰ ছাত্ৰী 3 বছৰীয়া 4 বছৰীয়া কোৰ্চত থাকে। এনেকুৱা হ'ব পাৰে যে গোটেইখিনি পদৰ অৱসৰ হৈ যাব পাৰে। তেতিয়াহ'লে কি হ'ব, এই কথাখিনি ভৱিষ্যতৰ কথাখিনি কিছু চিন্তা কৰা উচিত। আৰু সেই গতিকে আমি বিচাৰোঁ যে আইনখন সংশোধন কৰি হ'লেও যাতে শিক্ষা ব্যৱস্থাটো চলি থাকে তাৰ বাবে এটা বিবেচনা কৰিব নেকি মন্ত্ৰী মহোদয়ে, যিহেতু আমাৰ বহুতখিনি মহাবিদ্যালয়ত এই অসুবিধাটো আগন্তুক সময়ত আহিবলগীয়া হৈ আছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। অনাৰেবল মিনিষ্টাৰ, অনাৰেবল LOP সুধিলে। মাননীয় অধ্যক্ষ মহোদয়, প্ৰাদেশিকীকৰণৰ ক্ষেত্ৰত বিদ্যালয় আৰু মহাবিদ্যালয়ৰ সমস্যাটো বেলেগ বেলেগ। আমি বিদ্যালয়ৰ ক্ষেত্ৰত আমি বিদ্যালয়খন প্ৰাদেশিকীকৰণ কৰা নাই, কিন্তু বিদ্যালয়ৰ ছাৰ্ভিচসমূহ শিক্ষক শিক্ষয়িত্ৰীৰ পদসমূহ আমি প্ৰাদেশিকীকৰণ কৰিছোঁ। কিন্তু তাৰ ওপৰঞ্চি আইনখনত এটা কথা আছে যে কোনো বিদ্যালয়ৰ যদি আন্তঃগাঁথনি উন্নত, সেই বিদ্যালয়খন মাৰ্জ কৰিবৰ কাৰণে ওচৰতে দিয়াৰ কাৰণে উপযুক্ত যদি বেছ স্কুল নাই, তেনেহ'লে সেই বিদ্যালয়খনকো আমি সেলফ বেছ স্কুল হিচাপে অৰ্থাৎ সেই বিদ্যালয়খন প্ৰাদেশিকৰণ কৰা হ'ব। গতিকে এবছলিউট টাৰ্মত কেৱল শিক্ষক পদ প্ৰাদেশিকৰণ কৰা হৈছে, বিদ্যালয় প্ৰাদেশিকীকৰণ কৰা হোৱা নাই। এই কথাটো শুদ্ধ নহয়, প্ৰয়োজন সাপেক্ষে এইটো কৰা হৈছে আৰু ইতিমধ্যে আমি বহুকেইখন বিদ্যালয়ক সেলফ বেছ স্কুল হিচাপে আমি ঘোষণা কৰিছোঁ। দ্বিতীয় ঘটনাটো হ'ল যে 134খন মহাবিদ্যালয়, ইয়াৰে পূৰ্ণাংগ মহাবিদ্যালয় 106খন
আৰু 28খন মহাবিদ্যালয়ত অতিৰিক্ত শাখা এইখিনি প্ৰাদেশিকৰণ কৰা হৈছে এতিয়া প্ৰাদেশিকৰণ কৰা যেহেতু হৈছে ইয়াৰ পদসমূহ নিশ্চিতভাৱে ৰাখিব লাগিব আৰু এই পদসমূহৰ ভিতৰত যেহেতু বহু সংখ্যক টিউটৰ পদ আছে গতিকে টিউটৰ পদ তেওঁ যিদিনাখন ৰিটায়াৰ কৰিব ৰিটায়াৰ কৰাৰ পাছত টিউটৰ পদটোৰ অৱসান ঘটিব কিন্তু তাত যেহেতু টিচাৰৰ প্ৰয়োজন আছে নিশ্চিতভাৱে সেই টিচাৰৰ পদ ক্ৰিয়েট কৰা বা টিচাৰৰ পদটো ৰিটেনশ্যন কৰাৰ কাৰণে চৰকাৰে ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ কৰিছে ধন্যবাদ কোয়েশ্চন নম্বৰ 163 মাননীয় অধ্যক্ষ শ্ৰী জাকিৰ হোসেন হৈছে এইটো জাকিৰ অধ্যক্ষ কোয়েশ্চন নম্বৰ 163 স্যার বেনসার স্কুল প্রভিন্সিয়ালাইজেশন আইনখন সংশোধন করার কারণে আমি রিকোয়েস্ট করেছি প্রস্তাব দিছি Okay, মন্ত্রী মহোদয় কৈছে যে প্রস্তাব নাই এতিয়ালৈকে উত্তৰ দিলে মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিলে ভাবে সমন্বয়ভাৱে আমি প্ৰস্তাৱ আছে কোয়েশ্চন নম্বৰ 163 স্যার এটো স্যার এটো বেনসার স্কুল আছে না নাই কোয়েশ্চন নম্বৰ 164 মহোদয় বেনসার জয়ন্ত বসুমতাৰী কৰিব লাগে মহোদয় জয়ন্ত বসুমতাৰী বহুত আৰু কোয়েশ্চন আছে এডুকেশন আৰু কোয়েশ্চন আছে আৰু কোয়েশ্চন আছে তাতে আপোনালোকে সাপ্লিমেন্টারি জয়ন্ত বসুমতাৰী প্লিজ এটা সাপ্লিমেন্টারি সংশোধন কৰি স্কুলসমূহ আৰু শিক্ষকসমূহৰ পদ প্ৰাধিকৃত কৰিব লাগে এইটো আমি প্ৰস্তাৱ দাখিল কৰিলো প্লিজ বহক নহয় কুৱেশ্যনৰ নাই বহক আপোনালোকে আপোনাৰ বাহিৰত যাব নালাগে প্লিজ বহক বহক অধ্যক্ষ মহোদয় আরে এখন সংশোধন ক'লে হোৱা বস্তু নহয় নহয় দাখিল কৰিলো ৰিপ্লাই দি দিলে এটা স্যার আলোচনা দিব কলো এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা হয় কৈছে প্ৰস্তাৱ কৰা আমি প্ৰস্তাৱ দিলো চৰকাৰে কুৱেশ্যন আৱাৰ বিবেচনা কৰক কুৱেশ্যন আৱাৰ চৰকাৰে এইটো কুৱেশ্যন আৱাৰ মন্ত্ৰী মহোদয় এটা স্টেটমেন্ট দিলে ভাল হয় পৰিপূৰ্ণৰ জৰিয়তে চৰকাৰলৈ অনুৰোধ কৰিছো কুৱেশ্যন আৱাৰত সেইটো নচলে কুৱেশ্যন আপোনালোকে নোটিছ দিয়ক এইটো কি কথা এইটো কি কথা তুমি কৈ থাকাটো কি কথা মই এনেকৈ পাতিব লাগিব আমাৰ এছেম্বলিত আৰে মই কি কথা এনেকৈ পাতিম নেকি আমি বিধানসভাত জয়ন্ত বসুমতাৰী মাননীয় কোঅপাৰেশ্যন ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰৰ পৰা দুটা প্ৰশ্ন উত্তৰ মই বিচাৰিছিলোঁ প্ৰশ্নৰ উত্তৰ তেখেতে লিখিতভাৱে দিলে তাৰ লগতে মই সাপ্লিমেণ্টাৰী কুৱেশ্যন এটা কৰিব খুজিছোঁ যে এছ লিমিটেডৰ আমাৰ কিছুমান গোডাউন নিৰ্মাণৰ কাৰণে তাত দেখা গৈছে যে কেইটামানৰ গোডাউন নিৰ্মাণৰ কাৰণে চেংচন দিয়া হৈছে মই স্পেচিয়েলি এটা মোৰ যেটো এছ লিমিটেড মই য'ত পঢ়ো সেইটো হ'ল চিডলি এছ লিমিটেড তাৰ কাশীকোটাৰ অৱস্থিত তাৰ গোডাউন আৰু অফিচটো এনেকৈ মানে জৰাজীৰ্ণ অৱস্থা হৈ আছে গোডাউনত এতিয়া চাউল ৰাখিব নোৱাৰি এটা ভাড়া কৰি ৰাখিব লগা হৈছে তাৰ কাৰণে হিটো গোডাউনটো নিৰ্মাণ কৰাৰ কাৰণে আমাৰ মন্ত্ৰী মহোদয় কিবা এটা ব্যৱস্থা ল'ব নেকি এইটো অনাৰেবল মিনিষ্টাৰ Honorable Speaker, sir, according to the question that has been raised by MLA Jayanta Basumatary for Sidli, this constituency, even though it falls under BTR, it is the sole responsibility under the BTR that all these functions are being held. From the department concerned on the godown that has been asked, there have been many other godowns which are being repaired and which have been renovated, but at this very moment the question that he has put on of his particular society where he is a part of it, I will look into it. If there are any other in consultation with the BTR that the fund that has been given by them under SOPD, if it falls under that, we will definitely look into it. Thank you. ধন্যবাদ কুৱেশ্যন নম্বৰ 65 শ্ৰী তেৰজ গোৱালা অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত আছে অধ্যক্ষ মহোদয় উত্তৰ পাইছোঁ
আৰু উত্তৰটো চাই ভাল লাগিছে কিন্তু দুখৰ কথাটো হ'ল যে সংখ্যালঘু বুলি কৈছে ইয়াত মুছলিম খ্ৰীষ্টান শিখ জৈন পাৰ্চী বুদ্ধিষ্ট কৈছে আমাৰ উজনি অসমত বিশেষকৈ দুলীয়াজান সমষ্টিত চাহ জনগোষ্ঠীৰ বহু লোক খ্ৰীষ্টান ধৰ্মত আছে কিন্তু সংখ্যালঘু কল্যাণ পৰিষদে আগবঢ়োৱা সা সুবিধাবিলাক পোৱা নাই আমাৰ যে বৌদ্ধিষ্ট ধৰ্মৰো মানুহ আছে তেওঁলোকো পোৱা নাই আৰু কিছু মুছলিম লোকো আছে তেওঁলোকো নাপায় গতিকে দুলীয়াজান বিধানসভা সমষ্টিত যিসকল মাইনৰিটিৰ লোক আছে তেওঁলোকক এই সুবিধাবিলাক কেনেকৈ দিব পাৰি মই মন্ত্ৰী ডাঙৰীয়াৰ পৰা জানিম মই দেখিছোঁ যে ৰাজ্য চৰকাৰে প্ৰায় 26টা আঁচনি ৰূপায়ণ কৰিছে কেন্দ্ৰীয় চৰকাৰৰ স্কলাৰশ্বিপটো বাদ দি প্ৰায় 34টা আঁচনি ৰূপায়ণ কৰি আছে গতিকে ইমান এটা মেগা স্কিম ৰূপায়ণ কৰি থকা বিভাগে মই ভাবোঁ আমাৰ বিশেষ উজনিত এই সুবিধাবিলাক পোৱা নাই গতিকে এইটো কেনেকৈ নিশ্চিত কৰিব দ্বিতীয়টো হ'ল যে জিলা পৰ্যায়ত কোনটো কাৰ্যালয়ে এই বস্তুবিলাক মনিটৰিং কৰি আছে ক'ত আমি যোগাযোগ কৰিব পাৰোঁ তাকে জানিব বিচাৰোঁ অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় আচলতে এই যিখিনি আঁচনিৰ কথা মাননীয় সদস্যগৰাকীয়ে কৈছে ৰাজগোৱালা ডাঙৰীয়াই আগতে আচলতে মানে মাইনৰিটি কনচেনট্ৰেটেড এৰিয়াবিলাকত MSDP ব্লক আছিল আৰু সেই ব্লকবিলাকত আচলতে এই কাৰ্যসূচীবিলাক লোৱা হৈছিল আৰু সেই ব্লকত কিমানখিনি জনসংখ্যা থাকিব লাগে সেইটো এটা নিৰ্ধাৰিত সংখ্যা আছিল কিন্তু সেইকাৰণে উজনি অসমৰ বিভিন্ন ঠাইত মাৰ্ঘেৰিটাত খালি এটা স্কিম লোৱা হৈছিল তাত বাহিৰে বেলেগ অঞ্চলত লোৱা নাছিল MSDP ব্লক নাছিলে কিন্তু এতিয়া শেহতীয়াভাৱে ভাৰত চৰকাৰে এই MSDP যিটো কনচেপ্ট সেইটো কৈছে যে প্ৰাইম মিনিষ্টাৰ জনকল্যাণ কাৰ্যক্ৰম আজিকালি গতিকে প্ৰাইম মিনিষ্টাৰ জনকল্যাণ কাৰ্যক্ৰমৰ জৰিয়তে দি অধ্যক্ষ ডাঙৰীয়া এতিয়া উজনি অসমত তেখেতে যিটো কথা কৈছে যে এই আঁচনিবিলাক ল'ব পৰা যাব কাৰণ যিটো অঞ্চলত আঁচনি লোৱা যাব তাৰে মানে 15 কিলোমিটাৰৰ ভিতৰত 25% মাইনৰিটি মানুহ থাকিলে হ'ল য'তে ত'তে আঁচনি ল'ব পৰা যাব এতিয়া কোনো MSDP ব্লকৰ আগত যিটো কনফাইনমেণ্ট আছিল সেই কনফাইনমেণ্টটো এতিয়া নাহিছে অনাৰেবল মেম্বাৰ অধ্যক্ষ মহোদয় ধন্যবাদ জনাইছোঁ মোৰ প্ৰথম এটা প্ৰশ্ন আছিলে যে সংখ্যালঘু অন্তৰ্ভুক্ত জাতিগোষ্ঠী সম্প্ৰদায়সমূহে অসমত ব্যৱহাৰ কৰা উপাধিসমূহৰ তালিকা মই বিচাৰিছিলোঁ বিভাগত নাই মই অনুৰোধ জনাম যে এইটো কোনটো বিভাগে দিব কাৰণ এই তালিকাবিলাক পালে আমাৰ কাৰণে অলপ সুবিধা হয় অধ্যক্ষ মহোদয় এই যিবিলাক টাইটেল এইটো আমাৰ সংখ্যালঘু বিভাগৰ হাতত নাই আমি খালি কোনকেইটা জাতি সংখ্যালঘু বিভাগত পৰে আমি সেইটোহে আছে কিন্তু টাইটেলখিনি আমাৰ হাতত বৰ্তমান নাই ধন্যবাদ সিকদাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া প্ৰশ্নৰ উত্তৰত মাননীয় মন্ত্ৰী ডাঙৰীয়াই জনাইছে যে সংখ্যালঘুসকলৰ কাৰণে ৰাজ্য চৰকাৰৰ 26টা আঁচনি চলি আছে আৰু কেন্দ্ৰীয় চৰকাৰৰ 34টা আঁচনি ইতিমধ্যে চলি আছে তো তাৰে ভিতৰত মই মাত্ৰ দুটামান আঁচনিৰ কথা ক'ম ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী ট্ৰেইনিং DMLT বেচেলৰ অফ মেডিকেল লেবৰেটৰী ট্ৰেইনিং BMLT ANM ট্ৰেইনিং GNM ট্ৰেইনিং এইবিলাকত আমি আগতে যিখিনি দেখিছিলোঁ যে মই সংখ্যালঘু ছাত্ৰ বা ছাত্ৰীয়ে ইয়াৰ দ্বাৰা উপকৃত হৈছিল তাৰ তুলনাত বৰ্তমান যথেষ্ট কম গতিকে এই বিষয়ে মাননীয় মন্ত্ৰী ডাঙৰীয়াই নিশ্চিতভাৱে জনাব কি কাৰণে কম হৈছে এই ক্ষেত্ৰত যদি আসনৰ সংখ্যা বৃদ্ধি কৰে নিশ্চিতভাৱে সংখ্যালঘুসকল উপকৃত হ'ব তাৰ লগে লগে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ সংখ্যালঘুসকলৰ কাৰণে যিসমূহ আঁচনি আছে তাক ৰূপায়ণৰ ক্ষেত্ৰত যি ধৰণে বিষয়াসকলে বা যিখন চৰকাৰী প্ৰশাসন ব্যৱস্থাই যি ধৰণে ক্ষিপ্ৰতাৰে কৰিব লাগে সেই ক্ষেত্ৰত কিন্তু দেখা নাযায় এই বিষয়ে মাননীয় মন্ত্ৰী ডাঙৰীয়াই কি ব্যৱস্থা ল'ব মাননীয় সদনত জনাব লাগে অধ্যক্ষ ডাঙৰীয়া এই যিটো আমাৰ পেৰামেডিকেল ষ্টাফ বা অন্যান্য GNM ANM এইবিলাক পঢ়া হৈছিল মানে তাত আমি যি সুবিধা কৰিছিলোঁ সেইখিনি সুবিধা থাকিব আৰু এইবাৰো আমি SOPDত তাৰ পৰা পইচা বিচাৰিছোঁ এই বাজেটতো গতিকে এই বাজেট পাছ হোৱাৰ পিছত আমি ভাবোঁ আপোনাৰ যিটো মানে শংকা সেই শংকাটো আঁতৰি যাব আৰু দ্বিতীয় কথা যে আমাৰ বিভিন্ন আঁচনি যে আমাৰ ৰূপায়ণ ভালকৈ হোৱা নাই বুলি কৈছে গতিকে আমাৰ সংখ্যালঘু যিটো বিভাগ সেই বিভাগৰ কোনো ডিষ্ট্ৰিক্ট লেভেল অফিচ নাই আমাৰ গতিকে আমি DCয়ে আমাৰ সৰ্বোচ্চ মানে অধিকাৰী হিচাপত DCয়ে কাম কৰে গতিকে যিবিলাক আঁচনি বিভিন্ন সমষ্টিবিলাকত লোৱা আছে বিশেষকৈ আমাৰ নামনি অসমৰ যিখিনি বা উত্তৰ অসমত
গতিকে যিখিনি আচলতে আঁচনি লোৱা হৈছে এই আঁচনিবিলাক মানে ৰূপায়ণৰ ক্ষেত্ৰত মাননীয় সদস্য আপোনাৰ সকলোৰে সহযোগ আমি বিচাৰিছোঁ কাৰণ কিয় কাৰণ স্কুলসমূহ দেখিছে যে একোখন স্কুলত প্ৰায় 30 কোটিতকৈ বেছি টকা একোখন স্কুলত দিয়া হৈছে কিন্তু সেই স্কুলসমূহ যি হিচাপত আচলতে কনষ্ট্ৰাকশ্যন হ'ব লাগিছিল তো তেনেকৈ ধৰণৰ প্ৰগ্ৰেছটো হোৱা নাই গতিকে এই সম্পৰ্কত আমাৰ ইতিমধ্যে আমি ডিচিসকলৰ লগত আমি এই যোৱা 2 মাহত আমি প্ৰায় 3খন ভিচি কৰিছোঁ ডিচিসকলৰ লগত আৰু ডিচিসকলক ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিব কোৱা হৈছে ইউটিলাইজেশ্যন চাৰ্টিফিকেট নিদিলে ভাৰত চৰকাৰে পইচা ৰিলিজ নকৰিব গতিকে এতিয়া মই আজিৰ দিনটোত জনামতে নলবাৰী জিলাত বাহিৰে বাকী জিলাসমূহে এতিয়ালৈকে ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিব পৰা নাই গতিকে কামৰ প্ৰগ্ৰেছটো তেতিয়াহে হ'ব যদি ইউটিলাইজেশ্যন চাৰ্টিফিকেটটো দিয়ে কামবিলাক চাই আৰু মাননীয় সদস্যসকলক মই অনুৰোধ কৰিছোঁ যে আপোনালোকৰ অঞ্চলত থকা যিখিনি অনুষ্ঠান ইয়াৰ জৰিয়তে কৰা হৈছিল সেইখিনি আপোনালোকৰ তদাৰক কৰিলে ভাল হ'ব যোৱাকালি মাননীয় উপাধ্যক্ষ ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ তেখেতৰ তাতে এখন স্কুল আছিল তেখেতক মই সুধিলোঁ স্কুলখন কিমান আগবাঢ়িছে তো তেখেতে কৈছে স্কুলখন অলমষ্ট কমপ্লিট হৈছে অলপ 95% হৈছে ঠিক তেনেধৰণে আমাৰ মঙলদৈতো আমাৰ স্কুল এখন শিৱাজাৰত আছে আমাৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়া আছে গতিকে সেই স্কুলখনৰ প্ৰগ্ৰেছ ভাল হোৱা নাই ঠিক তেনেধৰণে বিভিন্ন ঠাইত আমাৰ প্ৰগ্ৰেছবিলাক ভাল হোৱা নাই হাইলাকান্দিৰ যিখন স্কুল সেইখনৰ প্ৰগ্ৰেছ ভাল হোৱা নাই সেইখন আৰম্ভই হোৱা নাছিল মই কৈ সেইখিনি কৰিছোঁ ঠিক তেনেদৰে আমাৰ চিৰাঙতো স্কুল নাই মানে কি হয় আমাৰ এক মিনিট আমাৰ চিৰাঙতো আমাৰ স্কুলখন মই আমাৰ মাননীয় সদস্যকক কৈছোঁ কথাটো যে আপুনি অলপ চাব ভালকৈ আৰু চিৰাঙত মই আনকি ডিচিক ইমান পৰ্যন্ত কৈছোঁ অধ্যক্ষ ডাঙৰীয়া চিৰাঙতো মই ডিচিক ইমান পৰ্যন্ত কৈছে নহ'লে স্কুলখন তাৰ পৰা আমি শিফ্ট কৰি দিম বেলেগ ঠাইলৈকে গতিকে এতিয়া চিৰাঙতো কামটো আৰম্ভ হৈছে গতিকে এতিয়া বেছ মানে এতিয়া বিলাচীপাৰা সমষ্টিত যিখন স্কুল হৈছে সেইখনৰ পাৰফৰ্মেঞ্চ ভাল হৈছে আমাৰ জনিয়াত যিখন হৈছে সেইখন স্কুল ভাল হৈছে ভালকৈ আৰম্ভ হৈছে এনেকৈ গোলকগঞ্জৰ স্কুলো ভাল হৈছে গতিকে মই ভাবোঁ মাননীয় সদস্যসকলে এই কামখিনি যদি অকণমান আপোনালোকে তদাৰক কৰে মই ভাবোঁ আমাৰ সকলোৰে কল্যাণ হ'ব ধন্যবাদ কোয়েশ্চন নম্বৰ 166 চেয়াৰমেন আলী আহমেদ হৈছে ছাত্ৰ বৃত্তি 2021-22 বিত্তীয় বৰ্ষত ছাত্ৰ-ছাত্ৰীসকলে বৃত্তি পইচাটো পোৱা নাই কিয় পোৱা নাই মন্ত্ৰী মহোদয় এইটো কোয়েশ্চনৰ লগত সম্পৰ্ক নাই চেয়াৰমেন আলী হ'ব আপুনি লিখি দিয়ক না আপোনালোকে লিখি দিয়ক বিত্তীয় বছৰত পইচাটো পোৱা নাই কিয় পোৱা নাই প্লিজ লিখি দিয়ক অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত Honorable Speaker, sir, before I raise my question, I would like to just tell the gist of 2 sections of the Walk-up Act. As per Section 46, every Walk-up state should submit its annual statement and expenditure to the Walk-up board. And as per Section 32F, after submission of the scheme to the Walk-up board, the Walk-up board will have to scrutinize and approve the scheme. Only then, thereafter, the particular Walk-up state can spend the money for welfare activities. This is the statute provision. Etia Manoniya Adhyaksha Mohoday, my question was related to specific 2 Walk-up properties only. And these 2 Walk-up properties, where the manager of these 2 Walk-up properties are 3-time ex-cabinet minister, former cabinet minister, and also former minority welfare minister, and he is also a member of this house now, and he belongs to a party. Question, please. Sir, please. He belongs to a party which proclaims itself to be the apostle of secularism and savior of all downtrodden. Etia, এই দুটা Walk-up property management sale, ami gutei Walk-up property, it is just tip of iceberg. Etia sir, uttorot dia mote এই Walk-up স্টেটবোৰৰ
মৌলা বক্স ওয়াকফ ষ্টেটৰ আপোনাৰ কোনো এনুৱেল ইনকাম আৰু এক্সপেণ্ডিচাৰ 2009 পৰা 2016-17লৈ দিয়াই নাই। This is the quality of the manager and who belongs to a party proclaiming to be the apostle of secularism. 7% of the contribution দিয়া হোৱা নাই। দুটা মূল্যৱান ওয়াকফ প্ৰপাৰ্টি নগাঁৱত আৰু মন্ত্ৰী মহোদয়ে অফিচাৰসকলে ভালকে ষ্টাডি কৰা নাই চাগে, তেওঁলোকে কৈছে এইটো এপ্ৰুভেল নালাগে। আপোনাৰ অফিচাৰসকলে যদি ভালকে ষ্টাডিয়ে নকৰে, they are not aware of the provisions of the Waqf Act, how the Waqf properties will be managed. It has been given that these are not to be approved by the board, but it is a statutory provision. All the expenditure and income should be approved. Why Maula Box State, Waqf State and this question to korok question to apni ki janibo bisare kori asu why kollo hekarne apni etia kotha hol je teuluke the party which proclaims it to be the apostle of secularism, they did not do. Why you cannot do, sir? Why you are not doing? I would like to request you, please do the needful. Honorable Minister, Honorable Minister, Mantri Dangoria. মাননীয় অধ্যক্ষ মহোদয়, আমার এই যি দুটা আমার কৈছে যে মণ্ডন শইকীয়া ওয়াকফ আৰু মৌলা বক্স ওয়াকফ মৌলা বক্স ওয়াকফ, গতিকে এইকেইটাৰ মানে আচলতে কি হৈছে যে হিচাপ দিয়া নাই বুলি যে আমি কৈছে, হিচাপটো দিছে আমাৰ 2021-22 আৰু 2023লৈকে তেওঁলোকে ফাইনেন্সিয়েল ইয়াৰ 2021-22লৈকে তেওঁলোকে এই হিচাপটো দিছে। আচ্ছা ৰ'ব, হিচাপটো দিছে আৰু ইয়াৰ পৰা বহুত তাৰ আগতো দিছে, তাৰ আগতো 2001-ৰ পৰা 2001 আৰু 2 মানে তাৰ পৰা পইচা কমাইছে। প্ৰথম এইটো কি হয়, এটা গেপ আছে মাজত, গেপটো তেওঁলোকে কি কৰিছে, নহয় গেপটো যিটো আপুনি দেখিছে গেপটো তেওঁলোকে ফিল আপ কৰি দিছে। আৰু আপুনি শুনি আচৰিত হ'ব যে ইয়াৰ পৰা পইচা 2002 and 2003 পইচা দিছে মাত্ৰ 500 টকা, বুজি পাইছেনে? 500 টকা। তাৰপিছত এক বছৰ লৈ পেলাই তাৰপিছত দিছে, তাৰপিছৰ এক বছৰ ৰৈ তাৰপিছৰ বছৰ দিছে 1000 টকা, বুজি পাইছেনে? আৰু তাৰপিছত এনেকৈ কিছু বছৰ তেওঁলোকে একেলগে পইচাটো দিলে, একেলগে পইচাটো কিমান দিলে, 2,39,960 তেওঁলোকে দিলে। আৰু আপোনালোকে দিলে আচ্ছা 2017-18। আচ্ছা এই কথাটো আপুনি জানে যে এই কথাটো বিধানসভাত মই কৈছিলোঁ যে আমাৰ মাননীয় সদস্য কিছুমান ইয়াৰে ইনচাৰ্জ হৈ আছে, তেখেতসকলে পইচাটো দিব লাগে, এই কথাটো মই এপিল কৰিছিলোঁ। অকল নগাঁৱই নহয়, আমাৰ কাছাৰতো এনেকুৱা আছে। গতিকে এই কথাটো এপিল কৰাৰ পিছত তেওঁলোকে গোটেই বছৰটোৰ এৰিয়াৰ হিচাপে 2017-18 তো তাত আমাক 2,39,960 rupees দিছে। তাৰপিছত 18-19তো দিছে 23,760 rupees। তাৰপিছত আমাৰ 21টো দিয়া নাই, কিন্তু একেলগে দিছে 21-22 90,668। গতিকে এইটো ফাইনেন্সিয়েল ইয়াৰ 2019-20 and 2021। আৰু তাৰপিছত 23 ফাইনেন্সিয়েল ইয়াৰ 23 দিয়া হ'ল 55,322 টকা। গতিকে এইখিনি পইচা তেওঁলোকে দিছে। ঠিক তেনেদৰে মৌলা বক্সতো আমাৰ যিখিনি দিছে আপটো আমাৰ 21-22লৈকে দিছে, 22-23 এতিয়ালৈকে দিয়া নাই। গতিকে আপোনাৰ যিটো কনচাৰ্ণ মই বুজি পাইছোঁ, মই আচ্ছা অধ্যক্ষ ডাঙৰীয়া মাননীয় সদস্যগৰাকীৰ কনচাৰ্ণটো মই বুজি পাইছোঁ। আৰু ওয়াকফ বোৰ্ডৰ ক্ষেত্ৰত আপোনাক এটা কথা অধ্যক্ষ ডাঙৰীয়া মই আশ্বস্ত কৰিব বিচাৰিছোঁ, যেতিয়া বোৰ্ড আছিল, বোৰ্ড থাকোঁতে ওয়াকফ বোৰ্ডৰ ইনকাম কমি যায়, আৰু যেতিয়া চৰকাৰে মানে চলায় তো তেতিয়া ইয়াৰ ৰেভিনিউটো বাঢ়ি যায়। গতিকে এইটো কি ৰহস্য মই নাজানো, গতিকে তেনেকুৱা এটা হৈছে। গতিকে মই মাননীয় সদস্যগৰাকীক আশ্বস্ত কৰিছোঁ
তেখেতে মোৰ লগত এনেই আপুনি তেখেতৰ লগত বহি লগে এদিন মাতি পালে তেখেতৰ লগত পাৰ্চনেলি মই কথাও পাতিছোঁ আৰু কথা পাতিম আমি আগৰ হৈ গ'ল একেলগে কাম কৰিম ঠিক না স্পেচিফিক কুৱেশ্যনটো কৰক প্ৰব্লেমটো ক'লে যিখিনি হিচাপ দিলে আপুনি ভাল পাওক বেয়া পাওক হিচাপ টু দা পইণ্ট আপুনি কি জানিব বিচাৰে এতিয়া কথাটো হ'ল যে আমাৰ 3 বাৰৰ প্ৰাক্তন কেবিনেট মন্ত্ৰী এইটো নালাগে আপুনি কি জানিব বিচাৰে কুৱেশ্যনটো কৰক 3 বাৰ হওক 5 বাৰ হওক আপুনি কি জানিব বিচাৰিছে কেবিনেট মন্ত্ৰী মেনেজমেণ্টৰ প্ৰতি এনেকুৱা হয় আপুনি স্পেচিফিক কি আমি আজি আৰু এই মেনেজাৰ এই ৱাকআপ গৰিহণা প্ৰস্তাৱ হ'ব লাগে গৰিহণা প্ৰস্তাৱ হ'ব লাগে কত নাই শ্ৰী আশৰাফুল হুছেইন আশৰাফুল হুছেইন ৰিপ্লাই দি আছে আশৰাফুল হুছেইন আপোনালোকৰ থাকিব লাগে আপোনালোকৰ লাজ নাই অপপত্তি খাই লাজ নাই এওঁলোকৰ লাজ চৰম বোলা বস্তু নাই আশৰাফুল হুছেইন লাজ নাই চেম আজি লাজ নাই সাপ্লিমেন্টারি শুনি আছে মন্ত্ৰী ডাঙৰীয়া শুনিব থাকিব লাগে আশৰাফুল হুছেইন মন্ত্ৰী মাইনৰিটি ত্ৰাণ বঁটা আপোনালোকক কি লাগে মই বুজি পোৱা নাই আপোনালোকক কি লাগে সদায় যে চব থিয় হৈ চবে হাল্লা কৰে কি লাগে যদি ৰিপ্লাই লাগে কুৱেশ্যন কৰক মই কৈ আছো বাৰে বাৰে আপুনি ছাৰ ৰেকৰ্ডটো চেক কৰি যদি এনেকুৱা থাকিব লাগে ভাই বুজি পোৱা নাই সাপ্লিমেন্টারি ওভার মন্ত্রী ডাঙৰীয়াই ৰিপ্লাই দি দিলে সন্মানীয় সদস্যসকল আমাৰ কুৱেশ্যন আৱাৰটো হ'ল খুবেই ইম্পৰ্টেণ্ট প্ৰত্যেকজন বিধায়কৰে কিবা নহয় কিবা এটা প্ৰশ্ন থাকে আৰু সেই প্ৰশ্নটোৰ কাৰণে ইয়াত সাপ্লিমেন্টারি কৰা হয় যদিহে উত্তৰটো স্যাটিসফাইড নহয় বা কিবা এটা আৰু মোৰ জানিবলগীয়া থাকে কুৱেশ্যন আৰু এনসাৰ এই ক্ষেত্ৰত তেনেকুৱা ধৰণৰ নহয় যে নিজে বিচাৰা উত্তৰটো দিবই লাগিব এতিয়া না এতিয়া কুৱেশ্যনাৰ জনে কি সুধিছে কুৱেশ্যনাৰ জনে আৰে আপুনি মোৰ লগত তৰ্ক কৰিব নালাগে নহয় মই কৈ আছো কুৱেশ্যনাৰৰ যিটো সুধিছে মন্ত্ৰী ডাঙৰে হিটুই কৈছে এটা আছে কবাৰ যদি ওয়ার্ক বোর্ডত যদি মানে কি কয় রেভিনিউ দিব পারা নাই দিয়া নাই যি পাইছে হিটু দিছে হিসাব কবাৰ পোৱা নাই হিটু দিছে সিস্টেম কি আছে সরকারের হিটু জনাইছে উপরত কিবা থাকিলে আপোনালোকে লিখিতভাৱে সাজেশন দিয়ক যে ওয়ার্ক বোর্ডৰ ভালৰ কাৰণে কি কৰিব পাৰে কিন্তু ইয়াতো কুৱেশ্যন উত্তৰ হৈ থাকিব নোৱাৰে নহয় মন্ত্ৰী 3 বাৰৰ বিধায়ক যদি ওয়াকফৰ 3 বাৰ 4 বাৰ তো আৰু আনি থাকিব নালাগে কাক কৈছে তেওঁ নাম লোৱা নাই একো না তেখেতৰ নাম লোৱা নাই নহয় নাম লোৱা নাই নহয় আপোনালোকে কেনেকৈ গম পালে নাম নোলোৱাতে আপোনালোকে কিয় গম পালে যে তেওঁ কিবা কিবা কৈছে এনেকুৱা বিতৰ্ক হৈ থাকিব নালাগে মাইনৰিটিৰ ওচৰত ক্ষমা খোজক হাত জোৰ প্লিজ অনাৰেবল মেম্বাৰ আশৰাফুল এনেকুৱা
লাগি থাকিলে বেয়া কথা এতিয়া নাম ওলাব আৰু নাম ওলালে আৰু অধ্যক্ষ মহোদয় এইটো বেয়া কথা এক মিনিট মোৰ প্ৰশ্নটো শুনক স্যাৰ এক মিনিট হ'ব ডেপুটি লিডাৰ ক'ব হৈছে দে মাননীয় অধ্যক্ষ মহোদয় প্লিজ ৰাজনীতি মানে কি পৰ্যায়ত পাইছেগৈ সেই কথাখিনিকে জনাব বিচাৰিছো নহয় ইয়াত কোনো ৰাজনীতি নাই বিধানসভাত এটা কুৱেশ্যন আৰু কুৱেশ্যন যদি চবে ক'বলৈ যায় নিজৰ মানুহ আক্ৰমণ প্ৰতি আক্ৰমণ হৈ থাকিব কৈছে অধ্যক্ষ মহোদয় ক'বলৈ দিয়ক তেতিয়াহে শুনিব আমাক কুৱেশ্যন কিয় যাবগে কিয় বাৰে বাৰে কোৱা হ'ল কিয় বাৰে বাৰে কোৱা হ'ল কিয় নক'ব মন্ত্ৰী এনচাৰটো লেখ মন্ত্ৰী ডাঙৰীয়া আশৰাফুল হুছেইন Question number 167 প্লিজ এইটো কুৱেশ্যন গ'ল আশৰাফুল হুছেইন হয় অধ্যক্ষ মহোদয় মোৰ এই প্ৰশ্ন অতি গুৰুত্বপূৰ্ণ অসমৰ উচ্চ শিক্ষাক কেন্দ্ৰ কৰি মোৰ এই প্ৰশ্ন আৰু এই প্ৰশ্নত আমি মূলতঃ অসমৰ উচ্চ শিক্ষা ক্ষেত্ৰখনত কোৱালিটি কেনেকুৱা চলিছে সেই বিষয়তে আমি জানিব বিচাৰিছিলোঁ মহোদয় আপুনি সদনে জনাটো উচিত যে অসমত যিসমূহ মহাবিদ্যালয় আছে তাৰে 197 মহাবিদ্যালয়হে নাকৰ এগ্ৰিগেটেড আৰু most of কলেজ বি আৰু চি গ্ৰেডতে সমাপ্ত হৈছে আৰু 140 কলেজ আৰু 15টা ইউনিভাৰ্চিটিয়ে নট এগ্ৰিগেটেড বাই নাক অৰ্থাৎ নাকৰ মুখামুখি হ'বলৈ তেওঁলোকৰ পৰ্যাপ্ত আন্তঃগাঁথনি নাই নহ'লে সেইখিনি কোৱালিটি নাই এই কথাটো স্পষ্ট হৈছে আজিৰ উত্তৰত মহোদয় কলেজসমূহে এডমিশ্যনৰ নামত যিসমূহ পইচা পাবলৈ আছিল আজিৰ দিনলৈকে চৰকাৰৰ তৰফৰ পৰা বিভাগৰ তৰফৰ পৰা সেই পইচা সম্ভৱতঃ মুকলি হোৱা নাই মই যোৱা সপ্তাহলৈকে এই খবৰটো জানো যি সময়ত নাকৰ গোটেই অসমত বৰ্তমান পৰীক্ষা নিৰীক্ষা চলি আছে সেই সময়তো কিন্তু বিভাগে পইচাখিনি জব্দ কৰি লৈ বহি আছে এতিয়া মোৰ প্ৰশ্নটো হ'ল যে অসমৰ কলেজসমূহ অন্তত এটা দিশত ৰেকৰ্ড কৰিছে গোটেই ভাৰতৰ ভিতৰত যে ড্ৰপ আউটৰ দিশত অসমৰ কলেজসমূহ দ্বিতীয় স্থানত আছে আৰু এই ক্ষেত্ৰত আমি সুধিছোঁ যে কোৱালিটি কণ্ট্ৰল কৰিবলৈ কোৱালিটি এশ্যুৰ কৰিবলৈ ডিপাৰ্টমেণ্ট অফ হায়াৰ এডুকেশ্যনে কি কাম কৰি আছে তেওঁলোকে কৈছে ষ্টেট লেভেল কোৱালিটি এশ্যুৰেঞ্চ চেলৰ জৰিয়তে তেওঁলোকে কৰি আছে মাত্ৰ 400খন কলেজ এই কলেজসমূহৰ কোৱালিটি এশ্যুৰ কৰিবলৈ ডিপাৰ্টমেণ্ট ফেইল হৈছে আৰু আজি ক'ব লাগে যে কেনেকুৱাকৈ আমাৰ মান কলেজৰ কোৱালিটি এডুকেশ্যনৰ কোৱালিটিৰো আৰু ফিডবেকটো কলেজসমূহৰ পৰা যিটো ফিডবেক আৰু ৰিপৰ্টিং আহিব লাগে এই চিষ্টেমটো কেনেকুৱাকৈ আৰু ডেভেলপ কৰিব এইখিনি কথা জনাব লাগিব মাননীয় অধ্যক্ষ মহোদয় ইউজিচিৰ অধীনৰ নাকৰ দ্বাৰা আমাৰ মহাবিদ্যালয়সমূহৰ কোৱালিটি তাক উন্নত কৰাৰ কাৰণে নাক্ৰিটেশ্যন কৰোৱাৰ কাৰণে ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াৰে আমি সকলো অধ্যক্ষক মাতি আনি প্ৰত্যেকখন মহাবিদ্যালয়ে যাতে এক্ৰিডিটেশ্যনৰ কাৰণে আবেদন কৰে আৰু তাৰ কাৰণে যাৱতীয় যি প্ৰস্তুতি চলাব লাগে ইয়াৰ ওপৰত আমি কৰ্মশালা অনুষ্ঠিত কৰি তেওঁলোকক প্ৰশিক্ষণ আমি দিছোঁ ইয়াৰ ফলস্বৰূপে নাকত এপ্লাই কৰা আমাৰ মহাবিদ্যালয়ৰ সংখ্যা বাঢ়িছে আৰু এই সময়ছোৱাৰ ভিতৰত আমি এতিয়া বিশেষভাৱে গুৰুত্ব দিছোঁ যে তেওঁলোকে কি গ্ৰেড পাইছে এইটোতকৈ যে এক্ৰিডিটেশ্যন কৰোৱাইছে এই কথাটোৰ ওপৰতে আমি বেছি গুৰুত্ব দিছোঁ যিসমূহ মহাবিদ্যালয়ে বি গ্ৰেড পাইছে সেই মহাবিদ্যালয়সমূহত পৰিকল্পনা প্ৰস্তুত কৰি অহা বছৰ তাতকৈ নেক্সট চাইকেলত তাতকৈ উন্নত কেনেকৈ অৱস্থালৈ যাব পৰা যায় তাৰ কাৰণে পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব কিন্তু ইয়াৰ মাজত বহু ভাল সংবাদো আছে যে অসমৰ বহুকেইখন মহাবিদ্যালয়ে এ প্লাছ তেওঁলোকে গ্ৰেড পাইছে আৰু এই মহাবিদ্যালয়খন জিলিকি উঠিছে আমাৰ জাগিৰোড মহাবিদ্যালয় আছে সোণাপুৰ মহাবিদ্যালয় আছে ধুবুৰীৰ BN মহাবিদ্যালয় আছে যিবিলাক মহাবিদ্যালয়ৰ ফলাফল ভাল 2021 চনৰ পৰা মহাবিদ্যালয়সমূহত যি শিক্ষকৰ আমাৰ যি প্ৰভিন্সিয়েলাইজেশ্যন হ'ল আৰু সেই প্ৰভিন্সিয়েলাইজেশ্যনৰ পাছত
আমি নিযুক্তিও আৰম্ভ কৰিলোঁ। ইয়াৰ ফলস্বৰূপে যি ফেকাল্টিৰ নাটনি আছিল সেইটো বহু পৰিমাণে আমাৰ সমাধান হ'ল। 2021 চনতে আমাৰ যি প্ৰভিন্সিয়েলাইজেশ্যন হ'ল তাৰ অধীনত আমি 823 গৰাকী আমি টিউটৰ এছিষ্টেণ্ট প্ৰফেচাৰ আৰু 545 গৰাকী আমি এছিষ্টেণ্ট প্ৰফেচাৰ আমি নিযুক্তি দিবলৈ সক্ষম হৈছিলোঁ। আৰু 2021 চনত এই নতুন চৰকাৰ গঠন হোৱাৰ পাছৰে পৰা মহাবিদ্যালয়সমূহত এছিষ্টেণ্ট প্ৰফেচাৰৰ নিযুক্তিৰ প্ৰক্ৰিয়া যি আৰম্ভ হয় সেই প্ৰক্ৰিয়াত এতিয়ালৈকে আমি প্ৰায় 1979 এছিষ্টেণ্ট প্ৰফেচাৰ আমি এতিয়ালৈকে নিযুক্তি সম্পূৰ্ণ কৰিলোঁ। বাকী আৰু 100 গৰাকীৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে আৰু এইখিনি ইতিমধ্যে গভৰ্ণিং বডিয়ে বাছনি কৰি পেলাই দিছে। বাছনি কৰি দিয়াৰ পাছত তেওঁলোকৰ নিযুক্তি আমি মে' মাহৰ ভিতৰতে আমি সম্পূৰ্ণ কৰিম। গ্ৰেড 3, গ্ৰেড 4 লাইব্ৰেৰিয়ান ইত্যাদি পদসমূহৰ ক্ষেত্ৰতো যি নাটনি আছিল সেই পদসমূহ পূৰণ কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু নতুন নিযুক্তি হিচাপে নতুন চৰকাৰ গঠন হোৱাৰ পাছত এতিয়ালৈকে 29 গৰাকী আমি লাইব্ৰেৰিয়ানক আমি নিযুক্তি আমি সম্পূৰ্ণ কৰিছোঁ। আমি বিদ্যালয়সমূহৰ মহাবিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীৰ মাচুলৰ বিপৰীতে যি ফি ৱেইভাৰ স্কিম আছিল এই ফি ৱেইভাৰ স্কিমৰ যোৱা বছৰ যি অংশ বাকী থাকিছিল আৰু এই বছৰৰ যি পইচা এইটো অহাকালি দিনটোত আমি এটা ছাত্ৰ দিৱস অনুষ্ঠিত কৰিম। আমি অসমৰ এক নাম জ্বলা ছাত্ৰৰ নেতা বড়ো জনগোষ্ঠীৰ পিতৃপুৰুষ উপেন্দ্ৰনাথ ব্ৰহ্মৰ নামত আমি কাইলৈ 31 মাৰ্চটো ছাত্ৰ দিৱস হিচাপে পালন কৰিম। আৰু এই ছাত্ৰ দিৱসৰ দিনা সকলো মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ আমাৰ যি ফি ৱেইভাৰ স্কিমৰ তেওঁলোকৰ পইচা পাব লগা আছিল এই সমস্ত পইচা আমি মুকলি কৰি দিয়াৰ লগতে আমাৰ প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত যিসমূহ ছাত্ৰ ছাত্ৰীসকললৈ অনুদান আছিল, ছোৱালী ছাত্ৰীসকললৈ মবিলিটি গ্ৰাণ্ট, ছাত্ৰ ছাত্ৰীসকললৈ বুক গ্ৰাণ্ট, মেছ ডিউজ, মাইনৰিটি ছাত্ৰীসকলৰ কাৰণে বিশেষকৈ 9, 10, 11, 12ত পঢ়ি থকা সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলৰ কাৰণে বিশেষ জলপানী আমি ব্যৱস্থা কৰিছোঁ। আৰু ইয়াত আমাৰ পৰ্টেলত 26,000 গৰাকী ছাত্ৰীয়ে আবেদন জনাইছিলে আৰু এই 26,000 গৰাকী সংখ্যালঘু ছাত্ৰীলৈও কালিলৈ আমি ধনৰাশি মুকলি কৰি দিম। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী ডাঙৰীয়াই কৈছে যে তেওঁলোকে ভেকেঞ্চিসমূহ ফিল আপ কৰিবলৈ চেষ্টা কৰিছে, কিন্তু আজিৰ সময়তো কলেজসমূহত 8,590 গৰাকী এছিষ্টেণ্ট প্ৰফেচাৰৰ পদৰ ভিতৰত টিচিং ষ্টাফৰ ভিতৰত 640 পদ খালী হৈ আছে আৰু 3,500 নন টিচিং ষ্টাফৰ ভিতৰত 834 পদ আজিৰ দিনতো খালী হৈ আছে। এই বিষয়টো সদনে জানি ৰখা উচিত। এতিয়া মহোদয় কথাটো হৈছে যে হায়াৰ এডুকেশ্যনত ৰিক্ৰুটমেণ্টৰ পলিচিসমূহ 5 বছৰত কমচে কম 5 বাৰ চেঞ্জ হয়। তো শেহতীয়াকেও চেঞ্জ হ'বলৈ গৈ আছে। মন্ত্ৰীয়ে যদি সদনক এইখিনি জনায় যে অহা দিনত অন্ততঃ চেঞ্জ কৰি তেওঁলোকে কি কৰিব বিচাৰিছে। হায়াৰ এডুকেশ্যনৰ প্ৰফেচৰ, এছিষ্টেণ্ট প্ৰফেচৰ বা অন্যান্য ৰিক্ৰুটমেণ্টৰ পলিচি ইমান চেঞ্জ হয়, অন্য কোনো ডিপাৰ্টমেণ্টত ইমান পলিচি চেঞ্জ হোৱা দেখা নাই। এইবাৰ চেঞ্জ কৰি অন্ততঃ কোনটো পৰ্যায়লৈ যাব বিচাৰিছে এই কথাটো সদনে যে এইটো শুনিছোঁ যে কিবা এটা ভালৰ দিশত গৈ আছে, সদনে জানিলে অন্ততঃ উপকৃত হ'ব। মাননীয় অধ্যক্ষ মহোদয়, এই পলিচিসমূহ সময়ে সময়ে চেঞ্জ হয়, কিন্তু এই কথাটো সদনে জনা উচিত যে আমাৰ শিক্ষা বিভাগত কেছ মোকদ্দমাৰ সংখ্যা মানুহে কথাই কথাই আদালতে যায়। আজিৰ তাৰিখতো আমাৰ শিক্ষা বিভাগৰ অধীনত প্ৰায় 2,500টা কেছ আমাৰ হাইকোৰ্টত চলি আছে। নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰতো আমাৰ বহুখিনি কেছ, বিশেষকৈ আমাৰ মহাবিদ্যালয়, আমাৰ ইঞ্জিনিয়াৰিং কলেজ, পলিটেকনিক এইসমূহতো কেছ চলি আছে। এই কেছ চলি থকাৰ কাৰণে 2017 চনৰ পৰা আজিলৈকে ইমানকেইটা কেছ ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিকত চলি আছে। কেছৰ কাৰণেই আমি নিযুক্তিবিলাক দিব পৰা নাই আৰু সেইকাৰণে এতিয়া শেষ পৰ্যায়ত আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি ছাত্ৰ ছাত্ৰী বা প্ৰাৰ্থীসকলৰ আৰু একাডেমিক্সৰ ভিত্তিত আমি নিযুক্তি দিবলৈ নাযাওঁ। কাৰণ একাডেমিক্সৰ ভিত্তিত নিযুক্তি দিবলৈ গ'লেই বিভিন্ন ধৰণৰ বিতৰ্ক শিক্ষাৰ্থীসকলে প্ৰাৰ্থীসকলে উত্থাপন কৰে। আমি পোনপটীয়াকৈ যদি তেওঁলোকৰ কাৰণে আমি পৰীক্ষা অনুষ্ঠিত কৰোঁ, পৰীক্ষাত যিসকলে পাছ কৰিব, যিমান সংখ্যক পদবী থাকিব সিমান সংখ্যক ছাত্ৰ ছাত্ৰী পাছ কৰিব আৰু তেওঁলোকে চাকৰি পাব। এই নীতিৰ ফালে আমি যাব গৈছোঁ।
ইয়াত আমাৰ যিসকল এতিয়ালৈকে বৰ্তমান নিযুক্তি প্ৰক্ৰিয়া মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ ক্ষেত্ৰত আছিল যে গভৰ্নিং বডিয়ে সিলেকশন কমিটি গঠন কৰে য'ত বিশ্ববিদ্যালয়ৰ প্ৰতিনিধি থাকে বিভিন্ন সাবজেক্টৰ এক্সপাৰ্ট থাকে আৰু তেওঁলোকে বাছনি কৰি দিয়া প্ৰাৰ্থীকে অসম চৰকাৰে নিযুক্তি দিয়ে কিন্তু ইয়াত এটা সমস্যা হ'ল যে এজন উপযুক্ত প্ৰাৰ্থীয়ে একেটা সময়তে 5খন মহাবিদ্যালয়ত তেওঁ আবেদন জনায় আৰু তেওঁ 5খন মহাবিদ্যালয়তে নিৰ্বাচিত হোৱাৰ পাছত যিকোনো এখন মহাবিদ্যালয়ত তেখেতে যোগদান কৰে আৰু 4খন মহাবিদ্যালয়ত তেওঁ ৰিফিউজ কৰে তেওঁ যোগদান নকৰে এই যি 4খন মহাবিদ্যালয় য'ত প্ৰাৰ্থীগৰাকী নিৰ্বাচিত হৈছিল কিন্তু তেওঁ যোগদান নকৰিলে 4খন মহাবিদ্যালয়ে পুনৰবাৰ বাছনি পৰীক্ষাটো তেওঁলোকে বাছনিৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে আকৌ তেওঁলোকে নতুনকৈ বিজ্ঞাপন প্ৰকাশ কৰিব লাগে এতেকে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এটা সেন্ট্ৰেলাইজড ৰিক্ৰুটমেন্ট বোৰ্ড হ'ব যে সেন্ট্ৰেলাইজড ৰিক্ৰুটমেন্ট বোৰ্ডত এজন প্ৰাৰ্থীয়ে তেওঁ এবাৰে এপ্লাই কৰিব আৰু তেওঁ যি নিৰ্বাচিত বিদ্যালয়ত তেওঁ পাব পোৱাৰ পাছত আমি বাৰে বাৰে এডভাৰটাইজমেন্ট দি থকাৰ সমস্যাটো নহব আজি মই সদনৰ জনাই দিব বিচাৰো যে ইতিমধ্যে যিসমূহ বিদ্যালয়ে বিজ্ঞাপন প্ৰকাশ কৰিলে সেই যিসমূহ মহাবিদ্যালয়ে বিজ্ঞাপন প্ৰকাশ কৰিলে সেই মহাবিদ্যালয়সমূহক এই বাছনি প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণ কৰিবলৈ গৈছো তাত আমি আধাতে হস্তক্ষেপ নকৰো গভৰ্নিং বডিৰ অধীনত যিসমূহ মহাবিদ্যালয়ে বিজ্ঞাপন প্ৰকাশ কৰিলে তেওঁলোকে বাছনি প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰক কিন্তু যিসমূহ মহাবিদ্যালয়ে বিজ্ঞাপন প্ৰকাশ কৰা নাই তেওঁলোকক এতিয়া আমি বিজ্ঞাপন প্ৰকাশ কৰাটো স্থগিত ৰাখিবলৈ জনাইছো যাতে আমাৰ সেন্ট্ৰেলাইজ ৰিক্ৰুটমেন্ট সিস্টেমৰ জৰিয়তে এই মহাবিদ্যালয়বিলাকৰ ৰিক্ৰুটমেন্ট আমি বাছনি কৰি দিব পাৰো ধন্যবাদ অখিল গগৈ একদম টু দ্য পইণ্ট অধ্যক্ষ মহোদয় মোৰ প্ৰশ্নটো হ'ল যে উচ্চ শিক্ষাত ভেঞ্চাৰ কলেজৰ সংখ্যা এতিয়া 38খন আছে সিনিয়ৰ সেকেন্ডাৰী 77খন ভেঞ্চাৰ হৈ আছে এলপি স্কুল 926খন এমই স্কুল 889খন আৰু হাই স্কুল 679খন এতিয়ালৈকে ভেঞ্চাৰ হৈ আছে সৰ্বমুঠ গোটেইবিলাকে এটা সাৰ্ভে কৰিছিলে ড্ৰপ আউট টিচাৰলৈকে গোটেইবিলাক লগাই আসলতে শিক্ষা ক্ষেত্ৰত 19717 জন শিক্ষক আসলতে এতিয়া বঞ্চিত হৈ আছে যদি আসলতে অসমৰ শিক্ষা খণ্ডৰ ঠিক কৰিব লাগে তেতিয়াহলে এই 19717 জন টোটেল গোটেই যিমানবিলাক নন প্ৰভিন্সিয়েলাইজ স্কুল আছে ভেঞ্চাৰ স্কুল আছে কলেজৰকে ধৰি এওঁলোকক যদি ৰেগুলাৰাইজ কৰি দিয়া যায় তেতিয়াহলে গোটেই বেমেজালিটো নাইকিয়া হৈ যায় দ্বিতীয়তে আমাৰ গোটেই শিক্ষা নট সাজেশন হেতু হেকোৱে কৰিছো আৰু এটা বাক্য আমাৰ টিউটৰ মানে মাজতে টিউটৰ বুলি 4537 জন মানুহক শিক্ষক নকৰি টিউটৰ কৰি দিলে টেট শিক্ষকসকলৰ 26301 জন আৰু ষ্টেট পুলৰ 10226 জন ইয়াত 50000 ইয়াত হল 30000 জন মান মানে ইফালে হল 19000 আৰু ইফালে 30000 মুঠতে 50000 মান শিক্ষকৰ মানে সাংঘাতিক ধৰণৰ এটা সমস্যা হৈ আছে গতিকে মই অনুৰোধ কৰিম যে এই যিবিলাক ভেঞ্চাৰ স্কুল ভেঞ্চাৰ কলেজ এইবিলাকক প্ৰভিন্সিয়েলাইজ কৰিবৰ কাৰণে যে 19717 জন শিক্ষক আৰু টিউটৰ 4537 জনক টিচাৰ হিচাপে গণ্য কৰা আৰু টেট শিক্ষক আৰু ষ্টেট পুলৰ শিক্ষক এওঁলোকক যদি ৰেগুলাৰাইজ কৰি দিয়া যায় তেতিয়াহলে অসমৰ শিক্ষা খণ্ডৰ গোটেই অৰাজকতা নাইকিয়া হ'ব আৰু এইটো ব্যৱস্থা কৰিবনে অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় শিক্ষক শব্দটোৱে এনেকুৱা ইয়াৰ লগত ছাত্ৰ ছাত্ৰী সদায় জড়িত হৈ থাকে যদি ছাত্ৰ ছাত্ৰী নাই কোনো শিক্ষক হ'ব নোৱাৰে যদি ছাত্ৰ ছাত্ৰী নাই কোনো টিউটৰ হ'ব নোৱাৰে গতিকে যেতিয়া আমি তথ্য দিওঁ তথ্য দিয়াৰ লগে লগে আমি ছাত্ৰ ছাত্ৰীৰ তথ্যখিনিও আমি দিব লাগে এতিয়া এই আমাৰ প্ৰাদেশিকৰণ আইনৰ অধীনত বহু শিক্ষক শিক্ষয়িত্ৰীৰ পদ প্ৰভিন্সিয়েলাইজেশ্যন নহল তে কিয় নহল আইনখনতে লিখা আছে যে ছাত্ৰ ছাত্ৰী নাই কাৰণে বা প্ৰয়োজনীয় ছাত্ৰ ছাত্ৰী তাত নাই কাৰণে সেই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পদ প্ৰভিন্সিয়েলাইজেশ্যন কৰিব পৰা নহল আইনখনত অন্যান্য কিছুমান ব্যৱস্থা আছে যে 2006 চনটোৰ কথা আছে গতিকে গোটেইখিনি অধ্যয়ন কৰি চাই ইয়াক তন্নতন্নকে পৰীক্ষা কৰি চাই যিখিনি যোগ্য বিবেচিত হল যোগ্য বিবেচিত হোৱাখিনি প্ৰভিন্সিয়েলাইজ হৈ গল আৰু যোগ্য বিবেচিত নোহোৱাখিনি প্ৰভিন্সিয়েলাইজেশ্যন নহল
এতিয়া মহাবিদ্যালয়ৰ ক্ষেত্ৰতো একেটা কথা যে মহাবিদ্যালয় এখনৰ কাৰণে তেওঁলোকে এটা ডিপাৰ্টমেণ্ট খুলিছে, তাত কনকাৰেন্সৰ প্ৰয়োজন আছে, তাত বিশ্ববিদ্যালয়ৰ অনুমোদনৰ এফিলিয়েশ্যনৰ প্ৰয়োজন আছে। সেই যাৱতীয় তথ্যবিলাক চাই পেলেহে যিখিনি মহাবিদ্যালয়ক আমি প্ৰভিন্সিয়েলাইজ কৰিব পাৰিলোঁ তেওঁলোকক কৰা হ'ল, যিখিনি কৰিব নোৱাৰিলোঁ সেইখিনি কৰা নহ'ল। কিন্তু ইয়াৰ মাজত আমাক মহাবিদ্যালয়ৰ প্ৰয়োজন আছে। এতিয়া এইবিলাকক ভেঞ্চাৰ মহাবিদ্যালয় বুলি কৈ দিয়ে, কিন্তু আমাৰ কোনো ভেঞ্চাৰ বুলিতো তেনেকুৱা শব্দটো আইনগতভাৱে কোনো বিশেষ পঞ্জীয়নৰ বা আইনগতভাৱে স্বীকৃতিৰ তেনেকুৱা কোনো ব্যৱস্থাও নাই। প্ৰাইভেট স্কুল, গতিকে এই মহাবিদ্যালয়খিনিক আমি এতিয়া প্ৰাইভেট মহাবিদ্যালয় বুলিয়েই ধৰিম। আৰু আমি অসম চৰকাৰে যেনেকৈ আমাৰ বিদ্যালয় শিক্ষাৰ ক্ষেত্ৰত 2006 চনৰ এখন নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট এখন আছে, একেধৰণে মহাবিদ্যালয়ৰ ক্ষেত্ৰতো আমি নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট এখন আমি অনাৰ কথা আমি গুণাগথা কৰি আছোঁ, বা আমি এই বিষয়টো আমি পৰীক্ষা কৰি চাই আছোঁ। এতেকে ঘটনাটো এই পৰিসংখ্যাবিলাক বিভিন্ন সময়ত বিভিন্ন ধৰণে দিয়া যায়। আৰু মই বিশেষভাৱে অনুৰোধ জনাম বিদ্যালয়ৰ ক্ষেত্ৰত যিসকলে এই প্ৰশ্ন উত্থাপন কৰে, আজিকালি ভাৰত চৰকাৰে এটা ধুনীয়া এপ্লিকেশ্যন পৰ্টেল বনাইছে, schoolgis.nic.in। এই schoolgis.nic.in এইটোত লগ ইন কৰি চাই পেলাই আপোনালোকে যদি বিদ্যালয়সমূহ চাই দিয়াৰ লগে লগে গম পাব যে একোটা গাঁৱত বা এটা পঞ্চায়তত অতিৰিক্তভাৱে বিদ্যালয়ৰ প্ৰয়োজন আছে নে নাই, সেই GIS মেপখনতে ওলাই যায়। আৰু তাত বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান আছে সেইটো গম পোৱা যায়। আজি আমাৰ অসমত 50,000 বিদ্যালয় আছে, 50,000 বিদ্যালয় আছে। আজি ৰাতিপুৱা মই তথ্য লাভ কৰিছোঁ ইয়াৰে 199তকৈ বেছি ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা কিমান। 50,000 বিদ্যালয় ধৰি লওক আছে, এই 50,000ৰ ভিতৰত 200তকৈ বেছি ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা কিমান? অনলি 10%, অনলি 5,500 বিদ্যালয়তহে 199তকৈ বেছি ছাত্ৰ ছাত্ৰী আছে, বাকীসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী কম। এতেকে শিক্ষক নিযুক্তি, শিক্ষক প্ৰভিন্সিয়েলাইজেশ্যন গোটেই বিষয়টো ছাত্ৰ ছাত্ৰীৰ অনুপাতৰ লগত সদায় সংযুক্ত হৈ আছে। ধন্যবাদ। কুৱেশ্যন নম্বৰ 68 ধৰ্মেশ্বৰ কোঁৱৰ মাননীয় অধ্যক্ষ উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। স্যার একটার ভিতর কিন্তু ইগিনি স্কুল দিয়ে সাপ্লিমেন্টারি কোয়েশ্চন হয় না না গেস ভিতর যিখিনি আছে আরে প্রত্যেক দিব লাগিছিল স্যার প্রত্যেক মাননীয় অধ্যক্ষ মহোদয়, বিভাগীয় মন্ত্ৰী মহোদয়ক অৱগত কৰিব বিচাৰিছোঁ আৰু তেখেতৰ পৰা জানিব বিচাৰিছোঁ, আমাৰ একমাত্ৰ চৰাইদেউ জিলাৰ মহকুমা পুথিভঁৰালটো জিলা পুথিভঁৰাললৈ উন্নীত কৰিব পৰা কিবা ব্যৱস্থা কৰিছে নেকি, বা কৰিবলৈ কিবা সিদ্ধান্ত লৈছে নেকি? যে পুথিভঁৰালটো চৌহদৰ যথেষ্ট আছে, প্ৰায় 1.5 বিঘা মাটি খালী হৈ পৰি আছে, আৰু পুথিভঁৰালটোৰ আন্তঃগাঁথনি তেনেই চালুকীয়া অৱস্থা দুৰ্বল, আৰু য'ত নেকি আমাৰ 25,000 গ্ৰন্থ থকা এই পুথিভঁৰালটো টেবুলৰ অভাৱ, লগতে পুথি পাতি থোৱা আলমিৰাৰ অভাৱ, আৰু পাঠকৰ সংখ্যাও প্ৰায় 2700ৰো অধিক পাঠকৰ সংখ্যা, কিন্তু পঢ়িবৰ কাৰণে যি কোঠা সেই কোঠাৰো অভাৱ। সেয়েহে এই পুথিভঁৰালটো অন্তত পুনৰ নিৰ্মাণৰ কাৰণে বা জিলা পুথিভঁৰাললৈ উন্নতি কৰিবৰ কাৰণে আমাৰ বিভাগীয় মন্ত্ৰী মহোদয়ে কিবা হাতত লৈছে নেকি, তাৰ বিষয়ে আমাৰ মন্ত্ৰী মহোদয়ৰ পৰা অলপ জানিব পাৰিলে সুখী হ'ম। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, চৰাইদেউ জিলাৰ মহকুমা পুথিভঁৰালটোক উন্নত কৰাৰ কাৰণে ইতিমধ্যে চৰকাৰে বিবেচনা আৰম্ভ কৰিছে, আৰু মাননীয় ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়াক মই জনাব বিচাৰোঁ, ধেমাজি জিলাতো আপোনাৰ নিচিনাই সমস্যা মোৰ নিজস্বভাৱে আছে। গতিকে আমি অসমৰ যিমানবিলাক স্থানত মহকুমা পুথিভঁৰাল আছে, সেই মহকুমা পুথিভঁৰালবিলাকক উন্নত কৰাৰ কাৰণে তাত যি মাটি কিছুমানত কম আছে, কিছুমানত বেছি আছে, এই সাপেক্ষে আমি ব্যৱস্থা গ্ৰহণ কৰিম। মই নিশ্চিতভাৱে
চৰাইদেউ জিলাৰ মহকুমা পুথিভঁৰালটোক উন্নত কৰাৰ কাৰণে অগ্ৰাধিকাৰ ভিত্তিত আমাৰ বিভাগে বিবেচনা কৰিব। ধন্যবাদ। ধন্যবাদ। কুৱেশ্যন নম্বৰ 169 ৰূপেশ গোৱালা। ৰূপেশ গোৱালা। মাননীয় অধ্যক্ষ মহোদয়, মই সংখ্যালঘু কল্যাণ আৰু উন্নয়ন বিভাগৰ মন্ত্ৰী মহোদয়ৰ ওচৰত যিটো প্ৰশ্ন দাঙি ধৰা হৈছিল, তেওঁ যিটো উত্তৰ দিছে সেই উত্তৰ অনুযায়ী মাৰ্ঘেটা সমষ্টিত এটা আঁচনি লোৱা হৈছে। মই জিলাখনৰ বিষয়ে জানিব বিচাৰিছিলোঁ। মই সমষ্টিৰ কথা সোধা নাছিলোঁ। সমষ্টিৰ কথা এইকাৰণে সোধা নাছিলোঁ, মই 100% চিয়'ৰ যে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত কোনো ধৰণৰ সংখ্যালঘু উন্নয়ন বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ আঁচনি লোৱা হোৱা নাই। এই আঁচনিবিলাকৰ বিষয়ে যেতিয়া আমি সমষ্টিলৈ বিভিন্ন ৰাইজৰ ওচৰত যেতিয়া যাওঁ, গ'লে আমি যেতিয়া সোধোঁ আপোনালোকে গম পায় নেকি, কিবা খা খবৰ আছে নেকি, তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ ওচৰত তথ্য নাথাকে বা এই আঁচনিবিলাকৰ বিষয়ে তেওঁলোক সজাগো নহয়। গতিকে এই আঁচনিবিলাকৰ সম্পৰ্কে বিশেষকৈ উজনি অসমত অলপ বহল প্ৰচাৰৰ কাৰণে মন্ত্ৰী মহোদয় পদক্ষেপ ল'ব নেকি, মই তেখেতৰ পৰা জানিব বিচাৰিছোঁ। লগতে আৰু এটা কথা আছে যিটো মই ক'ব খুজিছোঁ, সেইটো হ'ল যে উজনি অসমৰ বাগিচাবিলাকত 10 to 15% পপুলেশ্যন খ্ৰীষ্টিয়ান মাইনৰিটি, আৰু অলপ চলপ আমাৰ মুছলিম মাইনৰিটিও আছে আৰু বুদ্ধিষ্টসকলো আছে। এই লোকসকল কিন্তু এই উন্নয়ন মাইনৰিটি বিভাগৰ তৰফৰ পৰা যিখিনি সুবিধা পাব লাগে সেই সুবিধাবিলাকৰ পৰা সদায় বঞ্চিত হৈ থাকে। গতিকে এই ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিবৰ কাৰণে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। মন্ত্ৰী ডাঙৰীয়া। মাননীয় অধ্যক্ষ মহোদয়, মই ইতিমধ্যে আগৰ কুৱেশ্যন এটাত কৈছোঁ যে আগতে MSDP যিটো ব্লক আছিল সেই ব্লকবিলাকতহে এনেকুৱা ধৰণৰ আঁচনি লোৱা হৈছিল। গতিকে এতিয়া সেই MSDP ব্লকৰ কনচেপ্টটো নাই। এতিয়া মানে PMJVK হ'ল প্ৰাইম মিনিষ্টাৰ জনকল্যাণ কাৰ্যক্ৰম। গতিকে এতিয়া যিকোনো এটা ঠাইত এটা অনুষ্ঠান তাৰে 15 কিলোমিটাৰৰ ভিতৰত 25% মাইনৰিটি মানুহ থাকিলে য'ত ত'ত এতিয়া কৰিব পৰা যাব, সেইটো মই কৈছোঁ ইতিমধ্যে। গতিকে আমাৰ ৰূপেশ গোৱালা ডাঙৰীয়াই যিটো কথা কৈছে, এইবাৰ আমি আমাৰ যিখিনি ইউটিলাইজেশ্যন চাৰ্টিফিকেট DC সকলৰ পৰা আহি পোৱাৰ পিছত আমি নতুন আমি আঁচনি ভাৰত চৰকাৰৰ ওচৰত দাখিল কৰিম, আৰু দাখিল কৰাৰ ক্ষেত্ৰত এইটো DC থ্ৰুৰে কাৰ্যসূচী আহিব লাগিব। গতিকে মাননীয় সদস্যসকলে কনচাৰ্ণ DCৰ লগত যোগাযোগ কৰি তাতে তেওঁলোকৰ যি আঁচনি আছে সেইখিনি পঠিয়ালে ইয়ালৈকে আহিব। আহিলে ইয়াত ষ্টেট চিলেকশ্যন কমিটি এখন আছে, কমিটিয়ে পাছ কৰিব চিফ ছেক্ৰেটাৰীৰ চেয়াৰমেনশ্বিপত, তাৰপিছত ভাৰত চৰকাৰৰ এইটো। ধন্যবাদ। শ্ৰী ডক্টৰ অমিয় কুমাৰ ভূঞা 170 কুৱেশ্যন নম্বৰ। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। মাননীয় অধ্যক্ষ মহোদয়, মই গ্ৰাম্য পুথিভঁৰাল নিৰ্মাণৰ বাবে চৰকাৰে কি আঁচনি ৰূপায়ণ কৰি আছে মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছিলোঁ। ইতিমধ্যে মন্ত্ৰী মহোদয়ৰ পৰা জানিব পাৰিলোঁ 1985-86 চনতে ৰুৰেল লাইব্ৰেৰী কমপ্লেক্স আঁচনি ৰূপায়ণ হৈছিল, আৰু পৰৱৰ্তী হোৱা খবৰ ইয়াত নাই। আৰু তাৰ পাছত 199টা লাইব্ৰেৰী পতাৰ কথা কৈছে, এতিয়া 192টা কাৰ্যক্ষম হৈ আছে। গতিকে মন্ত্ৰী মহোদয়ক মই অনুৰোধ ৰাখিম 197টাই যাতে কাৰ্যক্ষম কৰে, আৰু লাইব্ৰেৰীখিনিত লাইব্ৰেৰী বা ডিজিটেল লাইব্ৰেৰী যাতে সংযোজন কৰি IT ফ্ৰেণ্ডলি কৰা এটা পৰিৱেশ যাতে নিৰ্মাণ কৰে। আৰু দ্বিতীয়তে কিতাপ পঢ়োৱা আহক বুলি এই আঁচনিখন ৰূপায়ণ কৰি থকা হৈছে বুলি কৈছে। গতিকে মই এই আঁচনিখন আচলতে আমি মুখামুখি হোৱা নাই। গতিকে এই আঁচনিখন আৰু শক্তিশালী আৰু প্ৰসাৰ কৰিবৰ বাবে কিতাপ কিনো আৰু কিতাপ পঢ়োৱা আহক তেনেকুৱা এটা পৰিৱেশ নিৰ্মাণ কৰিবৰ কাৰণেও চৰকাৰে ব্যৱস্থা ল'ব পাৰিব নেকি মন্ত্ৰী মহোদয়? অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, সামগ্ৰিকভাৱে লাইব্ৰেৰী সেৱা পুথিভঁৰাল আন্দোলন ইয়াক আমি শক্তিশালী কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ, আৰু পুথিভঁৰাল বিভাগ আৰু শিক্ষা বিভাগৰ মাজত কেনেধৰণে সমন্বয় সাধন কৰিব পৰা যায় তাৰ কাৰণেও আমি কিছু আলোচনা আৰম্ভ কৰিছোঁ। কিন্তু গ্ৰাম্য পুথিভঁৰাল আন্দোলনটোক একপক্ষীয়ভাৱে অকল চৰকাৰে ইয়াক সফলতালৈ নিব নোৱাৰিব। গতিকে গাঁৱৰ বিভিন্ন যুৱক সংগঠন আৰু আমি বিদ্যালয়সমূহক এই পুথিভঁৰাল আন্দোলন, গ্ৰাম্য পুথিভঁৰাল আন্দোলনটোৰ লগত মই যুক্ত হ'বলৈ আহ্বান জনাওঁ। যেনে পুথিভঁৰালত যি কিতাপ পঢ়োৱা হওক, কিতাপ পঢ়াৰ আনন্দ শীৰ্ষক কাৰ্যসূচী লোৱা হৈছিল, অন্য হাতেদি শিক্ষা বিভাগৰ অধীনত পঢ়ে ভাৰত
আঁচনি লোৱা হৈছিল এতিয়া আমি বিবেচনা কৰিছোঁ যে শিক্ষা বিভাগ আৰু পুথিভঁৰাল বিভাগৰ মাজত এই ক্ষেত্ৰত যদি সমন্বয় সাধন কৰিব পৰা যায় তেনেহ'লে আমাৰ পুথিভঁৰাল আন্দোলন বা গ্ৰন্থ আন্দোলনটোক আমি আগুৱাই নিয়াত সহায় হ'ব মাননীয় বিধায়কগৰাকীৰ পৰামৰ্শখিনি গ্ৰহণ কৰিছোঁ বিভাগে সেইখিনি বিবেচনা কৰিব ধন্যবাদ আমাৰ এতিয়া কুৱেশ্যন আৱাৰ অভাৰে হ'ল কুৱেশ্যন আৱাৰ ৰ'বা হ'ব পাৰিব হ'ব কুৱেশ্যন আৱাৰ অভাৰ স্যাৰ মই ৰুল 54ত স্যাৰ মই শুনিব স্যাৰ লাগিব ৰুল 54ত মই এটা ফৰেষ্টৰ ওপৰত এটা বিষয় উত্থাপন কৰিছিলো মই তাৰে ফৰেষ্টৰ ওপৰত ৰুল 54ত এটা বিষয় মই সদনৰ মজিয়াত উত্থাপন কৰিছিলো এই উত্তৰটো মই স্যাৰ এতিয়ালৈকে পোৱা নাই আচ্ছা ঠিক আছে এইটো কিবা কৰা হ'ব কুৱেশ্যনটোৰ ওপৰত পইণ্ট অফ অৰ্ডাৰ অলপ ক'ব দিব নেকি এক মিনিট কোনটোৰ ওপৰত যিটো আপোনাৰ নালাগে নালাগে এতিয়া সেইটো কুৱেশ্যন হৈ গ'ল কুৱেশ্যন ছাপ্লিমেণ্টাৰী নালাগে সেইটোৰ ওপৰত স্যার তেলেঙ্গানা স্যার আমার মুখ্যমন্ত্রীর ফটো এটা লগাই কেনে তাতে ওয়াশিং পাউডার নির্মাণ লিখি দিছে আর বেয়াকে হেৰি কৰিছে এটোৰ ওপৰত একশন ল'ব লাগে স্যার রেজুলেশন ল'ব লাগে একশন ল'ব লাগে কেস কৰিব লাগে স্যার এটোৰ ওপৰত আমার মুখ্যমন্ত্রীর কথা আছে আমার ইজ্জতের কথা আছে আমার সম্মানের কথা আছে স্যার ওয়াশিং পাউডার নির্মাণ লিখি দিছে স্যার একদম আর বেয়াকে লিখিছে স্যার প্লিজ প্লিজ চলি থাকিব স্যার আমার কোয়েশ্চনৰ এনসাৰবোৰ ওয়েবসাইটত স্যার 9:30 আগলৈ আপলোড নহয় আনকি আজি 9:40 লৈ মোৰ এনসাৰ এইটো আগতে আমাৰ হাউসত ডিসকাশন হৈছে যে আগতীয়াকৈ উত্তৰটো দিয়াৰ পোৱাৰ কাৰণে সেইটোৰ কাৰণে এতিয়া কুৱেশ্যন আৱাৰ ইয়াত আৰম্ভ হোৱাৰ লগে লগে সব অনলাইনত যাব কুৱেশ্যনৰ আগত পাব কুৱেশ্যনাৰে মই পোৱা নাই স্যাৰ মই পোৱা নাই হ'ব এইটো চোৱা যাব 9:40 লৈ ওয়েবসাইটতো আপলোড ঠিক আছে এটা পাব ঠিক এতিয়া আইটেম নম্বৰ 2 কাৰ্য উপদেষ্টা সমিতিৰ প্ৰতিবেদন অসম বিধানসভাৰ 29 মাৰ্চ 2023 তাৰিখে কাৰ্য উপদেষ্টা কমিটিৰ এখন সভা অনুষ্ঠিত কৰা হয় সভাৰ আলোচনাৰ অন্তত 3 এপ্ৰিল 2023 তাৰিখৰ সদনৰ কাৰ্যসূচীসমূহ উত্তৰ 3ৰ পৰিৱৰ্তে অহা 6 এপ্ৰিল 2023 তাৰিখ অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আশা কৰোঁ মাননীয় সদনৰ এই প্ৰতিবেদনৰ অনুমোদন আছে এতিয়া আছে আমাৰ অসম বিধানসভাৰ প্ৰাক্কলন সমিতিৰ সভাপতি শ্ৰী প্ৰশান্ত ফুকনে সমিতিৰ 88তম আৰু 89তম প্ৰতিবেদন দুখন সদনত উপস্থাপন কৰিব শ্ৰী প্ৰশান্ত ফুকন মাননীয় অধ্যক্ষ মহোদয় অসম বিধানসভাৰ প্ৰাক্কলন সমিতিৰ 88 আৰু 89তম প্ৰতিবেদন দুখন মই সদনত উপস্থাপন কৰিলোঁ ধন্যবাদ এতিয়া আমি দাবী মঞ্জুৰিৰ ওপৰত আলোচনা ইয়াত আমি আকৌ আহিছোঁ এতিয়া শ্ৰীমতী নন্দিতা দাস জাকিৰ হোসেন সিকদাৰ ঠিক আছে মাননীয় অধ্যক্ষ ডাঙৰীয়া পঞ্চায়ত আৰু গ্ৰামীণ উন্নয়নৰ শিতানৰ 57 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীত 8,73,687.45 লাখ টকা এই টকালৈ হ্ৰাস কৰা হওক অৰ্থাৎ মঞ্জুৰিৰ 8,73,687.45 লাখ টকা এই টকালৈ হ্ৰাস কৰা হওক অধ্যক্ষ ডাঙৰীয়া এইফালে মানে মোৰ কনফিউজন আছে সেইকাৰণে মই জানিব বিচাৰিছোঁ যোৱাকালি যেতিয়া কৰ্তন প্ৰস্তাৱৰ হেৰি কৰিছিলে তেওঁলোকে মানে ডিছকাশ্যনত ভাগ ল'ব পাৰিব এতিয়া পাৰে না তেওঁলোকে মুভ নকৰিব কিন্তু তেওঁলোকে ডিছকাশ্যনত ভাগ ল'ব পাৰিব এইটো জেনেৰেল ডিছকাশ্যন হ'ব জাকিৰ কোনে কৈ আছিলে জাকিৰ হোসেন সিকদাৰ মাননীয় অধ্যক্ষ ডাঙৰীয়া আমি কংগ্ৰেছ বিধায়িনী দলৰ পৰা পঞ্চায়ত আৰু গ্ৰামীণ উন্নয়ন বিভাগৰ মঞ্জুৰিৰ ওপৰত যে কৰ্তন প্ৰস্তাৱ আনিছোঁ
এই কৰ্তন প্ৰস্তাৱৰ সমৰ্থনত ক'বলৈ সুযোগ দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছো। মাননীয় অধ্যক্ষ ডাঙৰীয়া, আমি সকলোৱে জানো অসমত 26,000ৰ ওপৰত গাঁও আছে আৰু 26,000ৰ গাঁৱৰ উন্নতি হ'লেহে আমাৰ ৰাজ্যখনৰ উন্নয়ন হ'ব, ৰাজ্যখনৰ উন্নতি হ'ব। আৰু সেই 26,000 গাঁৱৰ উন্নয়নৰ ক্ষেত্ৰত, গ্ৰামাঞ্চলৰ উন্নয়নৰ ক্ষেত্ৰত সিংহভাগ ভূমিকা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে লয়। আৰু যোৱা সময়ছোৱাত যদি আমি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিভিন্ন কাজ কামসমূহ আমি দেখোঁ, তেতিয়াহ'লে দেখা পাওঁ যে গাঁৱৰ বিভিন্ন ধৰণৰ উন্নয়নমূলক কামৰ লগতে কৰ্মসংস্থাপনৰ ক্ষেত্ৰতো এই বিভাগে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছিল। কিন্তু যোৱা যদি আমি অধ্যক্ষ ডাঙৰীয়া যোৱা 6-7 বছৰৰ কথা যদি উল্লেখ কৰোঁ, নিশ্চিতভাৱে দেখা পাম যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যিখিনি কাম কাজ বা এই বিভাগৰ জৰিয়তে ৰাজ্যখনৰ গাঁৱৰ, ৰাজ্যখনৰ জনসাধাৰণৰ যিখিনি উন্নতি সাধন হ'ব লাগে, দিনে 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 ই হ্ৰাস পাব ধৰিছে। গতিকে ই আমাৰ কাৰণে অতিকৈ এটা চিন্তনীয় বিষয়। আমি যদি যোৱা বিত্তীয় বৰ্ষৰ লগত এইবাৰৰ বিত্তীয় বৰ্ষৰ লগত আমি তুলনা কৰোঁ, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ক্ষেত্ৰত দেখা পাম তেখেতসকলে কি ডেভেলপমেণ্টৰ ক্ষেত্ৰতেই হওক নাইবা কৰ্মসংস্থাপনৰ ক্ষেত্ৰতেই হওক সকলো দিগতে পিছ পৰি আছে। আৰু এনেকুৱা যদি ধাৰাবাহিকতা ৰক্ষা কৰে, তেনেহ'লে অহা বিত্তীয় বৰ্ষটো চলিত বিত্তীয় বৰ্ষতকৈ আৰু তেওঁলোকৰ বিভিন্ন কাম কাজৰ যিটো মান, যি সূচাংক, সি কমি যাব। গতিকে এই বিভাগটোক লৈ আলোচনা কৰাৰ সিদ্ধান্ত লোৱাৰ বাবে অধ্যক্ষ ডাঙৰীয়া আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমি আশা কৰিছোঁ যে বিভাগৰ ওপৰত এই কৰ্তন প্ৰস্তাৱৰ ওপৰত সপক্ষে বিপক্ষে, শাসক পক্ষ বিপক্ষই বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াব, বিভিন্ন পৰামৰ্শ দিব। মাননীয় মন্ত্ৰী ডাঙৰীয়াই সকলো কথাবিলাক চিন্তা চৰ্চা কৰি আহি থকা দিনত এই বিভাগক কেনেকৈ পুনৰুজ্জীৱিত কৰিব পাৰি, এই বিভাগৰ জৰিয়তে কেনেকৈ অসমখনক উন্নয়ন কৰিব পাৰি, তাৰ কাৰণে বিহিত ব্যৱস্থা ল'ব। প্ৰথম কথা হৈছে কোনো এটা বিভাগ অধ্যক্ষ ডাঙৰীয়া তেতিয়া আগুৱাই যায় যেতিয়া সেই বিভাগত মেন পাৱাৰ পৰ্যাপ্ত থাকে। আজিৰ তাৰিখত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যদি আপুনি তথ্য চায় অধ্যক্ষ ডাঙৰীয়া, যিমান বিষয়া কৰ্মচাৰীৰ দৰকাৰ, আজিৰ তাৰিখত বিষয়া কৰ্মচাৰীৰ যথেষ্ট অভাৱ। যোৱা 16 চনৰ পৰা আজিৰ তাৰিখলৈকে প্ৰথমবাৰৰ বিজেপিৰ 5 বছৰ কাৰ্যকাল, দ্বিতীয় কাৰ্যকালৰ 2 বছৰ পাৰ হ'ল। আজিৰ তাৰিখলৈকে এই বিভাগত যিমান বিষয়া কৰ্মচাৰীৰ দৰকাৰ, সেই বিষয়া কৰ্মচাৰীৰ অভাৱ কিন্তু পূৰণ কৰিব পৰা নাই বিভাগে। কিছুদিন আগতে মাননীয় অধ্যক্ষ ডাঙৰীয়া এই পবিত্ৰ সদনতে শাসক পক্ষৰ এজন বিধায়কে তেখেতৰ ডেভেলপমেণ্ট ব্লকত পঞ্চায়ত সচিবৰ যিটো তথ্য দিছিল, তাতকৈ আৰু দুখ লগা তথ্য হ'ব নোৱাৰে। মাত্ৰ 20%, য'ত 100% লাগে তাৰ মাত্ৰ 20% বিষয়া কৰ্মচাৰীৰে ব্লক বা পঞ্চায়তসমূহ চলি আছে। গতিকে মোৰ প্ৰথম দাবী মাননীয় মন্ত্ৰী ডাঙৰীয়ালৈ যে অতি সোনকালে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যিসমূহ পদ খালী আছে, সেই পদসমূহ পূৰণ কৰিব লাগে আৰু তেতিয়াহে বিভাগে সঠিকভাৱে কামসমূহ, আঁচনিসমূহ ৰূপায়ণ কৰিব পাৰিব। উপাধ্যক্ষ ডাঙৰীয়া, আমি দেখা পাওঁ যে এজন মানুহ যেতিয়া সুস্বাস্থ্যৰ অধিকাৰী হয়, তেতিয়া মানুহজনে ভালকে কাম কাজসমূহ কৰিব পাৰে।
আৰু ঠিক তেনেকৈ যদি আমি ৰাষ্ট্ৰৰ কথা কওঁ বা ৰাজ্যৰ কথা কওঁ, গাঁৱৰ স্বাস্থ্য ভাল হ'লেহে আমাৰ ৰাজ্য স্বাস্থ্য ভাল হ'ব, ৰাষ্ট্ৰৰ স্বাস্থ্য ভাল হ'ব। চৰকাৰী পক্ষই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে মাননীয় মন্ত্ৰীসকলে বিভিন্ন সময়ত কৈ থাকে যে এই বিজেপি চৰকাৰৰ লক্ষ্য হৈছে গোটেই ৰাষ্ট্ৰৰ ভিতৰত অসমক উন্নয়নৰ 5 নম্বৰ তালিকাৰ ভিতৰত অন্তৰ্ভুক্ত কৰা। গতিকে অসমক গোটেই ৰাষ্ট্ৰখনৰ ভিতৰত উন্নয়নৰ 5 নম্বৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ হলে অসমৰ গাঁৱৰ স্বাস্থ্য ভাল কৰিব লাগিব। আৰু গাঁৱৰ স্বাস্থ্য ভাল কৰিবলৈ লাগিলে পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগে বিভিন্ন আঁচনি বা তেওঁলোকৰ যিখিনি দায়িত্ব আৰু কৰ্তব্য সুচাৰুৰূপে পালন কৰিব লাগিব। মই পবিত্ৰ বিধানসভাত আগতেও কৈছিলোঁ, এতিয়াও কওঁ যে আমি সকলোৱে স্বাস্থ্য সচেতন হ'ব লাগে। আৰু এই ক্ষেত্ৰত আমাৰ পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ মন্ত্ৰী ডাঙৰীয়া তেখেতৰ ফেচবুকত গ'লে আমি দেখা পাওঁ যে স্বাস্থ্যৰ ক্ষেত্ৰত তেখেতে কিমান যতন লয়। তেখেতক আমি ভাল পাওঁ যে তেখেতে স্বাস্থ্যৰ যতন লৈছে, মন্ত্ৰী হিচাপে সুস্বাস্থ্যৰ অধিকাৰী হ'ব, ৰাজ্যখনৰ কাৰণে ৰাজ্যৰ জনতাৰ কাৰণে কাম কৰিব। কিন্তু মন্ত্ৰী ডাঙৰীয়াই যেনেকৈ স্বাস্থ্যৰ যতন লয়, নিজৰ যতন লয়, ঠিক তেনেকৈ গাঁৱৰো স্বাস্থ্যৰ যতন মাননীয় মন্ত্ৰী ডাঙৰীয়াই ৰাতিপুৱাৰ পৰা যদি আৰম্ভ কৰি বিচনাৰ শোৱালৈকে যদি তেখেতে ধ্যান দিয়ে, তেতিয়াহে নিশ্চিতভাৱে আমাৰ গাঁৱৰ উন্নয়ন হ'ব আৰু ৰাজ্যখনৰ উন্নয়ন হ'ব। প্লিজ কিবা ক'বলগীয়া আছে আৰু এইফালে থাকিলেতো দিগদাৰ। গতিকে উপাধ্যক্ষ ডাঙৰীয়া, যে আমি পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ দ্বাৰাই 15 ফাইনেন্স 14 ফাইনেন্সৰ বিভিন্ন কামসমূহ চলি আছে। এই কাম কাজসমূহৰ ক্ষেত্ৰত নিশ্চিতভাৱে বিভাগে চকু দিছে, তাক মই অস্বীকাৰ নকৰোঁ। কিন্তু এই কাম কাজসমূহ ত্বৰান্বিত কৰাৰ কাৰণে, এই কাম কাজসমূহ 100% সফল কৰাৰ ক্ষেত্ৰত বিভাগে যি ধৰণে গুৰুত্ব আৰোপ কৰিব লাগে, এতিয়াও কৰবাত না কৰবাত ত্ৰুটি ৰৈ আছে। MG নাগৰাৰ ক্ষেত্ৰত ইয়াৰ আগতেও পবিত্ৰ বিধানসভাত মই বিভিন্ন তথ্য উল্লেখ কৰিছোঁ। আজি আৰু মই পুনৰাই দোহাৰিব নিবিচাৰোঁ, মাত্ৰ এটা কথাই কওঁ যে যেতিয়া আমি প্ৰশ্ন উত্থাপন কৰোঁ, মাননীয় মন্ত্ৰী ডাঙৰীয়াই এই প্ৰশ্নৰ উত্তৰত এই বিভাগৰ বিষয়াসকলে যিখিনি উত্তৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াক সাজু কৰি দিয়ে, সেই উত্তৰখিনি গাই মন্ত্ৰী ডাঙৰীয়াই যদি সন্তুষ্টি লাভ কৰে, তেনেহ'লে কিন্তু এই বিভাগ কেতিয়াও সফল নহয়। আমি অনা বিভিন্ন অভিযোগ যেনেকৈ অসমত জব কাৰ্ড হোল্ডাৰে 100 দিনৰ কাম পাইছে নে নাই, সকলো জব কাৰ্ডে 100 দিনৰ কৰ্মদিনৰ ক্ষেত্ৰত জিলা পৰ্যায়তে হওক, ব্লক পৰ্যায়তে হওক, পঞ্চায়ত পৰ্যায়তে হওক, তেখেতসকলে পদক্ষেপ গ্ৰহণ কৰিছে নে নাই, এই কথাবিলাক বিভাগত পৰ্যালোচনা হ'ব লাগিব। উপাধ্যক্ষ ডাঙৰ, আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াক এটা কথা কেৱল কওঁ, MG নাগৰাৰ ক্ষেত্ৰত বৰ্তমান অসমৰ পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগ বিফল হৈছে, 100% বিফল হৈছে, 100% বিফল হৈছে। আজি যদি 100 দিনৰ কিমান জব কাৰ্ড হোল্ডাৰে কাম পাইছে, তাৰ তথ্য লজ্জাজনক। আজি যদি কিমান কৰ্মদিনৰ সৃষ্টি কৰা হৈছে অসমত, য'ত 41 কোটি কৰ্মদিনৰ সৃষ্টি কৰিব লাগে, তাত 7 কোটিৰ ওপৰত কৰ্মদিনৰ সৃষ্টি হৈছে। এয়া বিভাগৰ সফলতা নহয়, এয়া বিভাগৰ বিফলতা। আৰু এনে বিফলতাই অসমখনত বহু পিছুৱাই লৈ যাব। MG নাগৰাৰ ক্ষেত্ৰত অসমে কিমান টকা লাভ কৰিছো কেন্দ্ৰৰ পৰা? কেন্দ্ৰই আমাক টকা দিয়া নাই নেকি? কেন্দ্ৰই অসমক বঞ্চিত কৰিছে নেকি? কাৰণ MG নাগৰা এখন আঁচনি নহয়, এখন আইন। এই আইনৰ জৰিয়তে, এই আইনে যিখিনি অধিকাৰ দিছে জব কাৰ্ড হোল্ডাৰসকলক, সেই অধিকাৰৰ পৰা বঞ্চিত কৰা হৈছে উপাধ্যক্ষ ডাঙৰীয়া। প্লিজ কনক্লুড। গতিকে আমাৰ সতীৰ্থসকলে ক'ব
মই মাত্ৰ আপোনাৰ জৰিয়তে আকৌ মাননীয় মন্ত্ৰী ডাঙৰীয়াক এটা কথাই কম যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ বৰ্তমান অসমত ব্যৰ্থ হৈছে আৰু এই ব্যৰ্থতাৰ পৰা কেনেকৈ সফল কৰিব পাৰি মাননীয় মন্ত্ৰী ডাঙৰীয়াই বিহিত ব্যৱস্থা লোৱাৰ আশাৰে মোৰ বক্তব্য সামৰিছো ধন্যবাদ মাননীয় সদস্য পৃথ্বীৰাজ ৰাভা মাননীয় উপাধ্যক্ষ মহোদয় যোৱাকালিৰে পৰা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যি ধন মঞ্জুৰি কৰা হৈছে মঞ্জুৰি কৰ্তনৰ প্ৰস্তাৱ বিৰোধী পক্ষৰ সদস্যসকলে দাঙি ধৰিছে আৰু এই প্ৰস্তাৱৰ বিৰোধিতা কৰি মই সপক্ষে দুআষাৰ ক'ব খুজিছোঁ এইবাৰ আমাৰ চৰকাৰে বাজেটত এটা কথা কৈছে যে আমাৰ গাঁও আমাৰ গৌৰৱ সকলোৰে জ্ঞাত যে অসমত প্ৰায় ৮৬% ব্যক্তি লোক পৰিয়াল গ্ৰামাঞ্চলত বসবাস কৰে আৰু গ্ৰামাঞ্চলত বসবাস কৰা এইসকলৰ ওপৰতেই গোটেই অসমখন নিৰ্ভৰশীল কাৰণ সেইসকলে যদি শস্য উৎপাদন নকৰে সেইসকলে যদি তামোল জাতীয়ৰ পৰা আৰম্ভ কৰি বিভিন্ন উদ্যান শস্য উৎপাদন নকৰে তেনেহলে অসমে কেতিয়াও আৰ্থিকভাৱে উন্নতি লাভ কৰিব নোৱাৰে আৰু ২৬,০০০খন গাঁও অসমত আছে এই ২৬,০০০খন গাঁৱৰ সকলো গাঁৱৰ পেটাৰ্ণ একে নহয় জিলা ভিত্তিত পাহাৰত ভৈয়ামত বানপানী হোৱা অঞ্চলত বিভিন্ন ঠাইত বিভিন্ন ধৰণেৰে গাঁওবিলাক গঢ় লৈ উঠিছে আৰু বিভিন্ন গাঁওবিলাকৰ স্থিতি আৰ্থিক স্থিতি সমান নহয় এই গোটেইখিনি কাৰ্য কৰিবলৈ যাওঁতে এখেতসকলৰ উন্নতি কৰিবলৈ যাওঁতে অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে যি দায়িত্ব পালন কৰিবলৈ গৈ আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এই গাঁওসমূহ কেনেকৈ আমি আৰ্থিকভাৱে উন্নতি লাভ কৰাব পাৰোঁ সেই বিষয়ে ক'বলৈ যাওঁতে মই দুআষাৰ কথা ক'ব লাগিব যে এইবাৰ বাজেটত কোৱা হৈছে যে গাঁৱৰ সত্তাক উজ্জীৱিত কৰাৰ লগতে গাঁওবাসীৰ মাজত একাত্মবোধ সৃষ্টি কৰাৰ উদ্দেশ্যে প্ৰতিখন গাঁৱত গাঁও প্ৰতিষ্ঠা দিৱস পালন কৰা হ'ব ইয়াৰে প্ৰতিখন গাঁৱলৈ ৫,০০০ টকাকৈ উদগনিমূলক পুঁজিও আগবঢ়োৱা হ'ব আকৌ কৈছে যে ধান সংগ্ৰহৰ ক্ষেত্ৰত অসম চৰকাৰে কৃষকসকলক কাৰণ গ্ৰামাঞ্চলতেই যিহেতু ধান উৎপাদন হয় এই গ্ৰামাঞ্চলত বসবাস কৰা লোকসকলক আত্মনিৰ্ভৰশীল কৃষিৰ এই নীতি গ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ পুঁজিৰে অসম কৃষি বিপণন পৰিষদ আৰু অসম গ্ৰাম্য আৰু অসামৰিক যোগান নিগমৰ দ্বাৰা ৰাজ্যৰ কৃষকৰ মাজত উদগনিমূলক দৰত মিলেট আৰু সৰিয়হ ধানৰ উপৰিও মিলেট আৰু সৰিয়হ ক্ৰয় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে স্বনিৰ্ভৰশীল নাৰীৰ আঁচনিৰ অধীনত হস্ততাঁত আপোনালোকে সকলোৱে জানে মাননীয় উপাধ্যক্ষ মহোদয় যে আমাৰ গাঁৱৰ শিপিনীসকলে কাপোৰ বয় গামোচা মেখেলা চাদৰ বিছনা চাদৰকে আদি কৰি বিভিন্ন ধৰণৰ কাপোৰ বয় আৰু অসমৰ বিভিন্ন জনগোষ্ঠীৰ মাজত তেখেতসকলৰ নিজৰ নিজৰ পোছাক আছে আৰু সেই পোছাকবিলাক তেখেতসকলে নিজৰ নিজৰ ঘৰত ববলৈ আৰম্ভ কৰে উৎপাদন কৰে আৰু তাকেই ক্ৰয় কৰিবৰ কাৰণেও এটা ব্যৱস্থা ৰখা হৈছে যে আমি চৰকাৰী যোগানৰ বাবে গ্ৰামাঞ্চলৰ পৰা হস্ততাঁত উৎপাদিত বস্ত্ৰ ক্ৰয়ৰ হাৰ বৃদ্ধিৰ কাৰণেও আমি ব্যৱস্থা ৰাখিছোঁ এয়া হ'ল আমাৰ গাঁও আৰু আমাৰ গৌৰৱ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ যি বক্তব্য এই বক্তব্যখিনি আমি সকলোৱে বিশেষকৈ এই চৰকাৰখনে এই দায়িত্ব পালন কৰিবলৈ আগবাঢ়ি আহিছে আপোনালোকে জানে যে মাননীয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অমৃত সৰোবৰ নামাকৰণেৰে পুখুৰী খান্দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে এই পুখুৰী খান্দিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণ কেইবাটাও আছে ভাৰতবৰ্ষৰ অন্য ঠাইকে ধৰি অসমতো যি এতিয়া জল সম্পদ সুৰক্ষিত কৰিবৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ আইন ক্লাইমেট চেঞ্জৰ ওপৰত বিভিন্ন ধৰণৰ আইন ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে বিভিন্ন আলোচনা বিলোচনা কৰি থকা হৈছে তাৰ ওপৰত ভিত্তি কৰি মাননীয় প্ৰধানমন্ত্ৰী ডক্টৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ
মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এই অমৃত সৰোবৰৰ যি ব্যৱস্থা গ্ৰহণ কৰিব কৰিছে তাতে 307টা স্থান চিনাক্ত কৰা হৈছে আৰু 307টা স্থান ইতিমধ্যে এই অমৃত সৰোবৰৰ কাম চলি আছে আৰু অমৃত সৰোবৰৰ কাম শেষ হোৱাৰ পাছত বা এইটো যেতিয়া আমাৰ সম্পন্ন হ'ব তেতিয়া দেখিব যে অসমৰ যি 307টা স্থানত এই অমৃত সৰোবৰ হ'ব তাত মৎস্য পালনৰ লগতে হাঁহ পালনৰ লগতে পাৰত যিবিলাক পাৰ আছে তাত বিভিন্ন ধৰণৰ গছ-গছনি আৰু এটা কথাও কোৱা হৈছে আমি বিধানসভাত আলোচনা কৰিছো যে তেনে ধৰণৰ অমৃত সৰোবৰৰ যিবিলাক পাৰ আছে এই পাৰসমূহত অন্যান্য বিভিন্ন ফাৰ্ম আদি খুলিবৰ কাৰণে বিভিন্ন শস্য আদি উৎপাদন কৰিবৰ কাৰণে বিভিন্ন লাগতিয়াল গছ-গছনি ৰোপণ কৰিবৰ কাৰণে কোঅপাৰেটিভ ছ'চাইটি সকলকো এই দায়িত্ব পালন কৰিবলৈ দিয়াৰ ব্যৱস্থা কৰিব লগা হৈছে আৰু এই গোটেই কাৰবাৰটো কৰিবৰ কাৰণে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কাৰ্বি আংলঙত এই আঁচনি উদ্বোধন কৰে 28 এপ্ৰিলত আৰু প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ ক্ষেত্ৰত আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰত গ্ৰামীণৰ অধীনত এই 7,36,587টা ঘৰ প্ৰদান কৰা হৈছে এটা সময়ত ইন্দিৰা আৱাস যোজনা আছিল তদানীন্তন চৰকাৰ যেতিয়া আছিল সেইখিনি সময়ত গ্ৰাম্য জীৱনত যি মানুহৰ থকাৰ যি ব্যৱস্থা আমি নিজেই দেখিছো যে অসমৰ গাঁৱলীয়া জনজীৱনত আমি যেতিয়া হাইস্কুল কলেজত পঢ়ি আছিলো তেতিয়া বাঁহৰ খুঁটা খেৰৰ ঘৰ আৰু বাৰিষা আহিলে এই খেৰেদি পানী পৰে ঘৰৰ ভিতৰত আকৌ এই খেৰবিলাক মেৰামতি কৰা হয় বাঁহৰ খুঁটা মেৰামতি কৰা হয় বহুত মানুহ আছিলে যে মানুহৰ ঘৰত চৰিয়া পাৰি চৰিয়া থৈ মানুহে এই পানী বৰষুণৰ পানী সংৰক্ষণ কৰি বাহিৰলৈ পেলাই জীৱন ধাৰণ কৰিবলগীয়া হৈছিল এতিয়া এই চৰকাৰে অসমৰ বিভিন্ন গাঁৱত এতিয়া PMAYৰ জৰিয়তে যিবোৰ ঘৰ আজি হ'বলৈ ধৰিছে আজি সকলোৱে আনন্দিত এই কাৰণেই যে তেখেতসকলে থাকিব পৰা এটা ঘৰ নিৰ্মাণ হৈছে আৰু এই নিৰ্মাণ হোৱা ঘৰত তেখেতসকলে সযতনে নিজৰ জীৱন নিৰ্বাহ পতাই থাকিব পৰা হৈছে কিন্তু তাৰ মাজতে এটা কথা ক'ব মই খুজিছো মাননীয় উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে মন্ত্ৰী মহোদয়ক এটা কথা ক'ব খুজিছো যে বিভিন্ন জিলাত যি ধৰণেৰে এই PMAYৰ ঘৰবিলাক এলটমেণ্ট হ'ব লাগিছিল এইবিলাক সঠিকভাৱে যেন হোৱা নাই তেনেধৰণৰ অনুভৱ মই কৰিছো কাৰণ মোৰ সমষ্টিত তেজপুৰ ৭৩ নং তেজপুৰ বিধানসভা সমষ্টিত দেখা যায় যিসকল প্ৰকৃততে দুখীয়া এই দুখীয়া মহিলাসকল মোৰ বিধায়ক হিচাপে মোৰ ঘৰলৈ আহে মোক লগ ধৰে তেখেতসকলৰ এটাই আপত্তি যে আজি বছৰ ধৰি আমি এই PMAYৰ ঘৰৰ কাৰণে এপ্লাই কৰি আছো কিন্তু আমাৰ ঘৰবিলাক আমি এতিয়াও পোৱা নাই তাৰ কাৰণে এটা মনোযোগ দিব লাগে আৰু মাননীয় উপাধ্যক্ষ মহোদয় যে মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছো প্ৰত্যেকখন জিলাত এই PMAY সংক্ৰান্তত এই আঁচনিৰ সংক্ৰান্তত এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগে মন্ত্ৰী মহোদয়ে আৰু বিভাগটোৱে আৰু বিভাগীয়ভাৱে উন্নয়ন খণ্ডৰ পৰ্যায়ৰ পৰা গাঁও পঞ্চায়ত পৰ্যায়লৈকে যাতে তেখেতসকলে এই PMAYৰ কামবোৰ ভালকৈ কৰে তাৰ কাৰণে মই দৃষ্টিগোচৰ কৰিলো জল জীৱন মিছন আন এটা অধ্যায় জল জীৱন মিছনৰ জৰিয়তে আজি অসমৰ বিভিন্ন ঠাইত খোৱা পানীৰ ব্যৱস্থা কৰি থকা হৈছে সেইদিনাখন অলপতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই গুৱাহাটীত এখন ঠিকাদাৰসমূহক মাতি ইঞ্জিনিয়াৰসমূহক মাতি নিৰ্দেশ দিছে যাতে কোনো ধৰণৰ জল জীৱন মিছনৰ কামৰ ক্ষেত্ৰত কোনো ধৰণৰ হেমাহি নকৰে আৰু হেমাহি নকৰি অতি সোনকালে যোনে কাম পাইছে ঠিকাদাৰসকলে আৰু ইঞ্জিনিয়াৰসকলক নিৰ্দেশ দিয়া হৈছে যে এই কামসমূহ সময়মতে উলিয়াব লাগিব আৰু টাৰ্গেট ধৰি দিয়া হৈছে অহা বছৰৰ মাৰ্চ মাহত 24 মাৰ্চত এই সম্পূৰ্ণ কামখিনি সম্পূৰ্ণ কৰিবলৈ তেখেতে নিৰ্দেশ দিছে মই আশা ৰাখিছো যে জল জীৱন মিছনৰ কামসমূহ উপাধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক দৃষ্টিগোচৰ কৰিবলৈ খুজিছো যাতে PHC জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দ্বাৰা যি কাম চলি আছে অন্তত যেহেতু গাঁও অঞ্চলত চলি আছে গ্ৰামাঞ্চলত চলি আছে গতিকে মাননীয় মন্ত্ৰী মহোদয়ে এই বিষয়ত যাতে নজৰ ৰাখে আৰু
মাননীয় মুখ্যমন্ত্ৰীয়ে টাৰ্গেট ধৰি দিয়া 24 মাৰ্চ অহা বছৰ 24 মাৰ্চৰ ভিতৰত যাতে এই জল জীৱন মিছনৰ সকলো কামবোৰ সম্পূৰ্ণ হয় আৰু অসমে ভাৰতৰ অন্যান্য ৰাজ্যৰ স্থান লাভ কৰিব সক্ষম হয়। এই চৰকাৰৰ দিনত আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশ অহা বছৰ আগভাগত এই সম্পূৰ্ণ কৰিব দিয়া হৈছে। ৰাজহুৱা শৌচালয় গাঁও পঞ্চায়তৰ জৰিয়তে ৰাজহুৱা শৌচালয় নিৰ্মাণ কৰিবলৈ কোৱা হৈছে। অংগনবাড়ী কেন্দ্ৰসমূহত পানী যোগানৰ ব্যৱস্থা কৰিবলৈ কোৱা হৈছে। সৌভাগ্য আমাৰ এপিডিচিএলৰ আণ্ডাৰত থকা সৌভাগ্য আঁচনিৰ জৰিয়তে গাঁও অঞ্চলত ইলেক্ট্ৰিচিটিৰ ব্যৱস্থা কৰিব দিয়া হৈছে। প্ৰতি ঘৰে ঘৰে লাইটৰ ব্যৱস্থা কৰিব দিয়া হৈছে। উজ্বলা যোজনাৰ জৰিয়তে প্ৰতি ঘৰৰ মাজত প্ৰতি ঘৰত একোটাকৈ ৰন্ধন গেছ চিলিণ্ডাৰ বাৰ্ণাৰ দিয়াৰ ব্যৱস্থা কৰিবলৈ দিয়া হৈছে। গতিকে মই আশা ৰাখিছোঁ এই গোটেইখিনি আঁচনি ৰন্ধন গেছ দিয়া, শৌচালয় দিয়া আৰু অন্যান্য যিখিনি কৰিব আছে ইয়াৰ দ্বাৰা গৃহৰ পৰা আৱাসলৈ গাঁৱলীয়া পৰিয়ালক উন্নীত কৰাৰ বাবে বিভিন্ন বিভাগৰ সন্মিলিত প্ৰচেষ্টাৰে আমি গাঁওসমূহক উন্নীতকৰণ কৰিব লাগিব। আৰু উপকৃত ব্যক্তিলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে উপকৃত ব্যক্তিলৈ উৎসাহজনকভাৱে তেখেতে একোখনকৈ চিঠি প্ৰদান কৰিব। ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন, দিব্যাংগ পেঞ্চনৰ বাবে চৰকাৰৰ পৰা 327.10 কোটি টকাৰ বিপৰীতে 232.16 কোটি টকা ধন ইতিমধ্যে লাভ কৰি 90% ধন ইতিমধ্যে ব্যৱহাৰ কৰা হৈছে। মই আশা ৰাখিছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ মুঠ 3,29,365টা আত্মসহায়ক গোট গঠন কৰা আৰু আত্মসহায়ক গোটলৈ 25,000 পুঁজি প্ৰদান কৰাৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াৰ দ্বাৰা আমাৰ গ্ৰাম্য অঞ্চলৰ আমাৰ মহিলাসকলে ৰাইজে সুবিধা লাভ কৰিব আৰু এই সুবিধাৰ জৰিয়তে তেখেতসকলৰ এই গাঁৱলীয়া জনজীৱনক উন্নীতকৰণ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইটো কথাও কৈছে যে এইসকলৰ মাজত যিসকল নিবনুৱা আছে তেখেতসকলক 2 লাখ টকাকৈ পুঁজি আবণ্টন দিয়া হ'ব, যাৰ দ্বাৰা তেখেতসকলে গাঁৱলীয়া জনজীৱনৰ এই বসবাস কৰা এইসকল ডেকা ল'ৰা ছোৱালীয়ে তেখেতসকলৰ জীৱিকা নিৰ্বাহ কৰিবৰ কাৰণে আগবাঢ়ি আহিব পাৰিব। আপোনালোকে জানে যে এই যে PMAY ঘৰৰ কথা আমি কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা আমি লাভ কৰিছোঁ। এইবাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ আৱাস যোজনা ব্যৱস্থা ৰখা হৈছে। এই আৱাস যোজনাৰ দ্বাৰা 80 কোটি টকা ধাৰ্য কৰা হৈছে, 800 কোটি টকা ধাৰ্য কৰা হৈছে আৰু 2022-23ত 1 লাখ পৰিয়ালক এই ঘৰ দিয়াৰ ব্যৱস্থা কৰা হৈছে। মই আশা ৰাখিছোঁ যাতে এই পুঁজি যিবিলাক ধন দিয়া হৈছে এতিয়া মুঠ ধন দিয়া হৈছে 8,73,687.45 পইচা ধাৰ্য কৰা হৈছে। এই ধাৰ্য পুঁজিৰ দ্বাৰা আমাৰ গাঁৱলীয়া জনজীৱন অৰ্থাৎ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা আমাৰ অসমৰ গাঁৱলীয়া জনজীৱন উন্নীতকৰণ কৰা হ'ব, ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু সকলো আঁচনি যদি সফলভাৱে আমি ৰূপায়ণ কৰিবলৈ যাওঁ তেনেহ'লে অসমৰ গাঁৱলীয়া জনজীৱন চহৰত বসবাস কৰা মানুহতকৈ অধিক উন্নত হ'ব। আৰু এটা কথা ক'বলৈ খুজিছোঁ যে মোৰ সমষ্টিতে এটা লক্ষ্য কৰিছোঁ যে তেজপুৰ যিখন নগৰ আছে, তেজপুৰ নগৰৰ ওচৰে পাজৰে থকা যিবিলাক গাঁও আছে, আনকি গুৱাহাটীতো মই লক্ষ্য কৰিছোঁ যিবিলাক গাঁও আছে বা গাঁও পঞ্চায়তৰ অধীনত আছে, লাহে লাহে চহৰীয়া মানুহে মাটি বাৰী কিনি এইবিলাক টাউনলৈ পৰিণত কৰিছে। কোনো কথা নোহোৱাকৈ, কোনো কাৰণ নোহোৱাকৈ জধাই মধাই পথাৰৰ মাজে চাজে ঘৰ বনাই নলা নৰ্দমা বন্ধ কৰি পথাৰৰ পানী যোৱা ব্যৱস্থা বন্ধ কৰি তেখেতসকলে ঘৰ বাৰী বনাইছে। আনকি যি ৰাস্তা ঘাট কৰিছে 2খন গাড়ীত এইবাৰ যাব নোৱাৰে। গতিকে এনে এখন আইন তৈয়াৰ কৰিব লাগে, পৌৰসভাত যেনেকৈ আইন তৈয়াৰ কৰা হয় গ্ৰামাঞ্চলত এই গাঁও পঞ্চায়তৰো এটা আইন তৈয়াৰ কৰিব লাগে যাতে ৰাস্তা ঘাট ইমান বহল হ'ব লাগিব, ৰাস্তাৰ ওপৰত ঘৰ বনাব নোৱাৰিব আৰু
নলা নৰ্দমা যাতে তেওঁলোকে আবদ্ধ কৰিব নোৱাৰে এই বিষয়ে এটা ব্যৱস্থা গ্ৰহণ কৰি এখন আইন ব্যৱস্থা কৰিব লাগে যাতে গ্ৰামাঞ্চলত বসবাস কৰিবলৈ যোৱা টাউনীয়া যিবিলাক মানুহ এই টাউনীয়া মানুহে গাঁওবিলাক যাতে গ্ৰাস কৰি নেপেলায় তাৰ কাৰণেও মই ব্যৱস্থা ৰাখিব লাগে বুলি মই অনুৰোধ কৰি মোৰ বক্তব্য সামৰি কৰিব খুজিছোঁ যাতে এই কৰ্তন প্ৰস্তাৱটো মই সমৰ্থন নকৰোঁ আৰু যি মঞ্জুৰি কৰা হৈছে এই মঞ্জুৰিৰ দ্বাৰা কাম কৰিব লাগিব আৰু ইয়াতকৈ অধিক ধন মঞ্জুৰি কৰাৰ ব্যৱস্থা কৰিব লাগিব বুলি কৈ মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ মাননীয় সদস্য ত্ৰেছ গোৱালা উপাধ্যক্ষ মহোদয় ভাৰপ্ৰাপ্ত মন্ত্ৰী মঞ্জুৰি নং 57 অধীনত পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগৰ 8,73,687.45 লাখ টকাৰ দাবী মঞ্জুৰি যে বিচাৰি প্ৰস্তাৱ উত্থাপন কৰাৰ বিৰুদ্ধে বিৰোধী দলে অনা কৰ্তন প্ৰস্তাৱৰ বিৰোধ কৰি মই কেইটামান কথা ক'ব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয় মই দ্বিতীয়বাৰ কাৰণে বিধায়ক হৈছোঁ কালি এটা নজিৰবিহীন ঘটনা দেখিলোঁ যে দাবী মঞ্জুৰিৰ ওপৰত কৰ্তন প্ৰস্তাৱ আনি মূল বিৰোধী দল কৰ্তন প্ৰস্তাৱ উত্থাপন নকৰি তেওঁ সদনৰ পৰা পলাই যোৱাটো মই বুজি নাপালোঁ যে আচলতে তেওঁলোকে এই বিষয়টো কিয় আনিছিল আৰু এইকাৰণে মই ভাবোঁ যে যোৱাকালি তেওঁলোকে আলোচনাত ভাগ ল'লে আমি আৰু বহুত কথা গম পালোহেঁতেন কিন্তু তেওঁলোকে আলোচনাত ভাগ নোলোৱাৰ কাৰণে আমি বহু কথাৰ পৰা বিৰত থাকিব লগা হ'ল প্ৰথম কথাটো হ'ল যে পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগ এনেকুৱা এটা বিভাগ মই ভাবোঁ এইটো একমাত্ৰ বিভাগ যি আমাৰ পণ্ডিত দীনদয়াল উপাধ্যায়ৰ যি দৰ্শন মহামানৱ মহাত্মা গান্ধীৰ যি দৰ্শন যি চিন্তা প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ যি চিন্তা দৰ্শন বাস্তৱত ৰূপ দিয়াৰ কাৰণে এটা ঐতিহাসিকভাৱে কাম কৰি আছে এইটো ডিপাৰ্টমেণ্টে হৈছে যে দুখীয়াতকৈ দুখীয়াজনক ঘৰ দিবলৈ চেষ্টা কৰিছে দুখীয়াতকৈ দুখীয়াজনক জব কাৰ্ডৰ জৰিয়তে কাম দিবলৈ চেষ্টা কৰিছে এই ডিপাৰ্টমেণ্টটোৱে হৈছে যে অমৃত সৰোবৰৰ দৰে পুখুৰী খান্দি তেওঁলোকে নিবনুৱাসকলক সংস্থাপনৰ কাৰণে কাম কৰিবলৈ চিন্তা কৰিছে 15 ফাইনেন্স কমিশ্যনৰ দৰে কমিশ্যনৰ অধীনতো উন্নয়নমূলক কাম কৰিবলৈ চেষ্টা কৰিছে বিধৱাসকলৰ কাৰণে কাম কৰিছে বৃদ্ধসকলৰ কাৰণে কাম কৰিছে দিব্যাংগসকলৰ কাম কৰিছে গতিকে এটা প্ৰকাণ্ড বিভাগ ইমান এটা ডাঙৰ বিভাগ যি দুখীয়াতকৈ দুখীয়া মানুহবিলাকৰ কাম কৰি থকা এই বিভাগটোক যি দাবী মঞ্জুৰি উত্থাপন কৰিছে মই ভাবোঁ এই পইচাটো কম হৈছে বুলি ভাবোঁ এই পইচাটো বৃদ্ধি কৰিব লাগে এই বিষয়ত মই কেইটামান কথা যিখিনি মোৰ অভিজ্ঞতা মই অলপ ক'ব বিচাৰিম যে এনৰেগা কামত ইতিমধ্যে আমি যথেষ্ট সংখ্যক কেইবা লক্ষ আমি দুখীয়া লোকক আমি জব কাৰ্ডৰ জৰিয়তে কাম দিছোঁ কিন্তু কিছু কাৰিকৰী কথাৰ কাৰণে এই জব কাৰ্ড হোল্ডাৰসকলে কাম পোৱা নাই মোৰ দুলীয়াজান বিধানসভা সমষ্টিত এই বছৰ বিশেষকৈ সময়মতে কামৰ ডিমাণ্ড আপলোড কৰিব নোৱাৰাৰ কাৰণে এতিয়ালৈকে তাত জব কাৰ্ডৰ কাম আৰম্ভ কৰিব নোৱাৰিলে মই অনাগত দিনবিলাকত যেহেতু জব কাৰ্ড আমি GPDPৰ জৰিয়তে আমি কামবিলাক এপ্ৰুভ কৰিব লাগে বা এডপ্ট কৰিব লাগে আৰু এই কামবিলাক আমি ভাবোঁ যে অফ ছিজনত যদি আমি আপডেট কৰি ৰাখোঁ তেতিয়াহ'লে সাধাৰণতে জব কাৰ্ডৰ কামবিলাক নৱেম্বৰ বা মাৰ্চ মাহৰ ভিতৰত কৰাৰ পৰিৱেশ থাকে বা আমাৰ যিটো বতৰ সেই বতৰে আমাক সমৰ্থন কৰে সেইকাৰণে নৱেম্বৰৰ পৰা মাৰ্চ মাহৰ ভিতৰত যাতে জব কাৰ্ডৰ কামবিলাক কৰিব পাৰোঁ তাৰ কাৰণে অফ ছিজনে গোটেই প্ৰক্ৰিয়াটো যাতে বিভাগে শেষ কৰি নৱেম্বৰ মাহৰ পৰা প্ৰথম সপ্তাহৰ পৰা যাতে কাম কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাম জব কাৰ্ডৰ এতিয়া এটা প্ৰব্লেম হৈছে যে জব কাৰ্ডবিলাক যেহেতু আমি পোনপটীয়াভাৱে জব কাৰ্ড হোল্ডাৰক মজুৰিটো একাউণ্টত দিওঁ আৰু বেংক একাউণ্ট দিয়াৰ কাৰণে বেংকবিলাক আমাৰ জব কাৰ্ডৰ লগত সম্পৰ্ক হ'ল আৰু শেহতীয়াভাৱে জব কাৰ্ডৰ লগত আপোনাৰ বেংক একাউণ্ট যিটো আধাৰ চিডিঙৰ কথাটো আহিলে আৰু এই আধাৰ চিডিং কৰিবলৈ যাওঁতে এটা ডাঙৰ সমস্যাৰ সৃষ্টি হৈ আছে যে যিহেতু এইসকল দুখীয়া মানুহ সাধাৰণতে তেওঁলোকে আইন কানুন ব্যৱস্থা তেওঁলোকে একো কথা বুজি নাপায় তেওঁলোকে এটা জানে যে আমি কাম পাব লাগে আমি কাম কৰিব লাগে আৰু কাম কৰাৰ বিনিময়ত আমি মজুৰিটো পাব লাগে
কিন্তু যেহেতু বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা যেনেকৈ ডেভেলপ কৰিছে তাৰ লগত সংগতি ৰাখি চৰকাৰেও অতি সহজে কোনো ধৰণৰ দুখীয়াৰ মজুৰি পইচা যাতে কোনো আত্মসাৎ নকৰাকৈ তেওঁৰ পইচা তেওঁৰ একাউণ্টত যাতে যাব পাৰে তাৰ কাৰণে বেংক একাউণ্টৰ জৰিয়তে দৰমহা দিয়াৰ ব্যৱস্থা কৰিছে। কিন্তু এই আধাৰৰ ক্ষেত্ৰত আধাৰ বেংকবিলাকে সময়মতে আধাৰ লিংক কৰিব বা কৰিব নহয়, তেওঁলোকে কৰি দিয়া নাই, তেওঁলোকে কৰিব নোখোজে। কাৰণ যাৰ কাৰণে মই দুলীয়াজান বিধানসভা সমষ্টিৰ মই টেঙাখাট ব্লকত দেখিছোঁ যে টোটেল জব কাৰ্ড আছিলে 56,443টা, তাৰে এতিয়া এক্টিভ হৈ আছে 37,619 উইথ আধাৰ কাৰ্ড। আধাৰ নম্বৰ আছিলে 39,371 আৰু এক্টিভত আছে 31,482। উইদাউট আধাৰ কাৰ্ড 17,072টা উইদাউট আধাৰ কাৰ্ড এতিয়াও জব কাৰ্ড আছে। গতিকে এটা ব্লকত বা এটা সমষ্টিত, মোৰ সমষ্টিত আচলতে 16টা পঞ্চায়ত আছে, তাৰে 14টা পঞ্চায়ত মোৰ এই ব্লকৰে মই ৰিপৰ্ট কৰি আছোঁ। 17,000 এতিয়াও জব কাৰ্ডত আমি আধাৰ লিংক কৰিব পৰা নাই বা বেংক একাউণ্ট আমি আধাৰ লিংক কৰিব পৰা নাই, যাৰ কাৰণে এই শ্ৰমিকসকলৰ যিটো প্ৰাপ্য তেওঁলোকে পাব পৰা নাই। সেইকাৰণে মই আপোনাৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাম যে এই জব কাৰ্ড বিষয়টো অলপ স্পেচিয়েল বিবেচনা কৰিব লাগে, যে এই দুখীয়া মানুহবিলাকক কোনো ধৰণৰ হাৰাছমেণ্ট নকৰাকৈ আমি তেওঁলোকৰ কামখিনি কৰি দিব পাৰোঁ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অধিক শক্তিশালী সক্ৰিয়তাৰে ইতিমধ্যে কৈছে, আগত আছিলে যে গাঁৱৰ মানুহ কাৰ্যালয়ত যাব লাগে, টাউনত যাব লাগে, চহৰত যাব নিজৰ সমস্যাবিলাক ক'ব লাগে। এতিয়া কৈছে যে অফিচবিলাক বা কাৰ্যালয়বিলাকে গাঁৱত যাব বা ৰাইজৰ ওচৰত যাব। আৰু এইটোৱে আছিল যে পঞ্চায়তৰ জৰিয়তে এইটো খুব ধুনীয়াকৈ কাম কৰি আছে। মই মাননীয় মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাম যে এইবাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাজী প্লাছ মই দুলীয়াজান বিধানসভা সমষ্টিত প্ৰায় 17,471টা ঘৰ পাবলৈ সমৰ্থ হৈছোঁ। এটা বিধানসভা সমষ্টিত ইমান দুখীয়া মানুহক একে সময়ত ইমান ঘৰ আবণ্টন দিবলৈ চেষ্টা কৰাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। তাৰে ইতিমধ্যে ইলিজিবল হিচাপে 9,341টা ইতিমধ্যে চেংচন হৈছে। খালি ইয়াত এটা কাৰ ভুলৰ কাৰণে হ'ল মই নাজানো, এইটো এটা তদন্তৰ প্ৰয়োজন আছে যে প্ৰায় 5,126টা ঘৰ ৰিজেক্টেড বাই এজ পাৰ ছিষ্টেম যিটো দেখাই দিয়াৰ কাৰণে আমাৰ ৱাৰ্ড মেম্বাৰসকল, পঞ্চায়ত প্ৰেচিডেণ্টসকল যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে, ক'ৰবাত তেওঁলোকে আক্ৰমণৰ সন্মুখীন হ'ব লগা হৈছে সাধাৰণ ৰাইজৰ। কাৰণ এই দুখীয়া বিধৱা মহিলাগৰাকীৰ যিটো ঘৰ কেনেকৈ ৰিজেক্ট হ'ল, এই দুখীয়া বিধৱা মহিলাগৰাকীৰ ঘৰটো কেনেকৈ ৰিজেক্ট হ'ল, স্বাভাৱিকতে আমি যিগৰাকী ব্যক্তিক আমি চৰকাৰীভাৱে জিঅ' টেকিং কৰিবলৈ দিছিলোঁ, মই ভাবোঁ তেওঁ প্ৰপাৰলি সেই ঘৰটোত নগ'ল, ক'ৰবাত বহি বা কাৰোবাৰ থাৰ্ড পাৰ্চন বা ছেকেণ্ড পাৰ্চনৰ জৰিয়তে হয়তো জিঅ' টেকিং কৰাৰ কাৰণে হয়তো সেই ঘৰটো থাকি গ'ল। আৰু একে সময়ত এইটো ঠিক যে বিগত দিনত সেই যিগৰাকী বেনিফিচিয়াৰী ঘৰ পাইছে তেওঁৰ নামত আকৌ ঘৰ আহিছে। গতিকে সেই দুখীয়া মহিলাগৰাকী যেতিয়া আমাৰ ওচৰত আহি কান্দি কান্দি কয় যে অমুকে ঘৰৰ ওপৰত ঘৰ পাই আছে বা এবাৰ নহয় দুবাৰ বা তিনিবাৰকৈ ঘৰ পাইছে, যিটো আগতো হৈ আছিলে, মই ভাবোঁ এইটো অলপ পৰীক্ষা কৰাৰ দৰকাৰ আছে যে প্ৰকৃত দুখীয়া মানুহজনক বা বেনিফিচিয়াৰীক যাতে আমি ঘৰবিলাক দিব পাৰোঁ। কাচ্চা হাউচ, PMY কাচ্চা হাউচতো মই যথেষ্ট পাইছিলোঁ। 2021-22 চনত প্ৰায় 6,474টা ঘৰ পাবলৈ সমৰ্থ হৈছিলোঁ, তাৰে 6,474 চেংচনে হৈছিলে আৰু ইতিমধ্যে 4,607টা ঘৰ কমপ্লিট হৈছে, 1800 প্ৰায় 70টা ঘৰ এতিয়াও কাম চলি আছে। খালি ঘৰ বনোৱাৰ ক্ষেত্ৰত হয় বিভাগক আমি যি ধৰণে সমালোচনা কৰোঁ, কিন্তু ক'ৰবাত নহয় ক'ৰবাত আমাৰো ক'ৰবাত দুখ আছে। আমি বিধায়কসকলো যিহেতু ব্লক লেভেল ভিজিলেন্স কমিটিৰ চেয়াৰমেন হৈ আছোঁ, আমাৰো মনিটৰিং ক'ৰবাত আমাৰ দুৰ্বল আছে, যাৰ কাৰণে আমি ঘৰবিলাক ক'ৰবাত নহয় ক'ৰবাত আমি বনোৱাত আমাৰ হেমাহি হৈছে। গতিকে মই ভাবোঁ যে এই ক্ষেত্ৰত আমি অলপ দায়িত্ব ল'ব লাগে যে যাতে দুখীয়াজনৰ ঘৰ সময়মতে যাতে নিৰ্মাণ কৰি ওলাব পাৰে, তাৰ কাৰণে আমি দায়িত্ব ল'ব লাগে। অমৃত স্বৰূপৰ এটা ভাল ব্যৱস্থা, মই ভাবোঁ এই অমৃত স্বৰূপৰ মই প্ৰথমে বুজি পোৱা নাছিলোঁ, কিন্তু এতিয়া যেতিয়া গোটেই কামখিনি তাত প্ৰেক্টিকেল কৰি আছে আৰু কৰাৰ পিছত তাত গোটেই ছিষ্টেমটো যেতিয়া মই গম পালোঁ, তাতো আমি এটা গোটক এতিয়া সংস্থাপন দিব পৰা হৈছে। খালি তাত আমাৰ এতিয়া যিহেতু ফৰেষ্টৰ লগত ৰিলেশ্যন থাকিব, আমাৰ ফিচাৰী ডিপাৰ্টমেণ্টৰ লগত ৰিলেশ্যন থাকিব, গতিকে এটা কৰ্ডিনেশ্যন কমিটি আমি বনাব পাৰোঁ নেকি, পাৰোঁ নেকি নহয়, এইটো বনোৱাটো মই বিচাৰোঁ। কাৰণ যিহেতু তাত মাছ পুহিব লাগিব, মাছ পোৱাৰ যিখিনি টেকনিকেল কথাখিনি আমাক ফিচাৰী ডিপাৰ্টমেণ্টে এডভাইচ কৰিব। ঠিক তাত কৈছে যে লাষ্ট লেয়াৰত আমি প্লেণ্টেশ্যন কৰিব লাগিব। আজি তাৰিখত যিবিলাক প্লেণ্টেশ্যন কৰিলে আমি হয়তো 10 বছৰ পিছত 15 বছৰ পিছত সেই গছজোপা আমি এটা ৰেভিনিউ পাব পাৰোঁ বা তাৰ পৰা আমি এটা
ইনকাম কৰিব পাৰোঁ তেনেকুৱা গছবিলাক কোনবিলাক গছ ৰুলে আমি এইবিলাক আমি ভাল আমাৰ বেনিফিট হ'ব দ্বিতীয়তে আমি ফ্ৰুইটৰ ফল মূলৰ গছ লগাব পাৰোঁ নেকি কাৰণ ফল মূল গছৰ লগত যেহেতু আমাৰ মহিলাসকলে এতিয়া আচাৰ ইণ্ডাষ্ট্ৰি যিটো কৰি আছে আমলখি হওক বা বগৰী হওক বা এনেকুৱা ধৰণৰ গছ পুলি আমি ৰুব পাৰোঁ নেকি এইবিলাক কৰিলে মই ভাবোঁ অমৃত সৰোবৰৰ মাছ পোহা আৰু এই আচাৰ বনাই এনেকুৱা ধৰণৰ বিষয়বিলাক আমি তাত অন্তৰ্ভুক্ত কৰিব পাৰিম 15 ফাইনেন্স অকণমান উপাধ্যক্ষ মহোদয় 15 ফাইনেন্স কমিশ্যনৰ জৰিয়তে যথেষ্ট ডেভেলপমেণ্ট কাম হৈছে 14 ফাইনেন্সত এটা ভাল আছিলে মই নাজানো যে এইটো ৰাষ্ট্ৰীয় কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা তথাপি মই ভাবোঁ ৰাজ্য চৰকাৰে এনেকৈ এটা কিবা ৰুল কৰিব পাৰে নেকি যে 14 ফাইনেন্সত আমাৰ সৰু সৰু ৰাস্তাবিলাক আমি বনাব পাৰিছিলোঁ ইণ্টাৰলকিং কনক্ৰিট পেপাৰ ব্লক দি বনাই দিছিলোঁ যিটো আমি যথেষ্ট ৰাইজৰ প্ৰশংসা বুটবলৈ সমৰ্থ হৈছিলোঁ মই ভাবোঁ গোটেই অসমত এইটো বিচাৰে প্ৰত্যেকজন বিধায়কে বিচাৰে মই ভাবোঁ যদি অসমৰ প্ৰেক্ষাপটত এইটো অলপ ব্যৱস্থাটো চেঞ্জ কৰি পুনৰ আমি ICBP ৰাস্তা বনাব পাৰোঁ নেকি তাৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাইছোঁ উপাধ্যক্ষ মহোদয় মই পুনৰবাৰ কৈছোঁ যে যিহেতু এই বেংকে সময়মতে আধাৰ চিডিং কৰি দিয়া নাই গতিকে এইটো কাৰণে ফাইনেন্স মিনিষ্টাৰৰ লগত স্পেচিয়েল এইটো এটা কনচাল্ট কৰি এটা মনিটৰিং কৰাটো মই বিচাৰোঁ ইয়াৰ উপৰিও এটা কৰ্ডিনেশ্যন কমিটি মই ভাবোঁ যে ডিষ্ট্ৰিক্ট লেভেলে হওক যে বেংকৰ লগত ৰেভিনিউৰ লগত ফৰেষ্টৰ লগত PHD লগত ৱাটাৰ ৰিচোৰ্চ কাৰণ PNRDৰ লগত এইবিলাক সব সম্পৰ্ক আছে এনেকৈ এইবিলাক যদি আমি এটা ষ্ট্ৰং কৰ্ডিনেশ্যন কমিটি যদি বনাব পাৰোঁ তেতিয়াহ'লে নিশ্চয় মই ভাবোঁ যে আমাৰ যিটো পঞ্চায়ত আৰু গ্ৰামীণ উন্নয়ন বিভাগৰ জৰিয়তে যিটো আমি সপোন দেখিছোঁ বা চিন্তা কৰিছোঁ এই কামবিলাক ৰূপায়ণ কৰিব পাৰিম মই শেষত পুনৰবাৰ বিৰোধী দলে কৰ্তন প্ৰস্তাৱৰ বিৰুদ্ধে কৰ্তন প্ৰস্তাৱ অনাৰ বিৰুদ্ধে মই বিৰোধ কৰি মই মাননীয় ভাৰপ্ৰাপ্ত মন্ত্ৰী ডাঙৰীয়া যি দাবী মঞ্জুৰি উত্থাপন কৰিছে তাক আৰু অধিক পইচা দিবৰ কাৰণে অনুৰোধ জনাই মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ থেংক ইউ মাননীয় সদস্য নুৰুল হুদা মাননীয় উপাধ্যক্ষ মহোদয় মই PNRD কৰ্তন প্ৰস্তাৱৰ সপক্ষে কিছু কথা ৰাখিব ওলাইছোঁ মহামানৱ মহাত্মা গান্ধীৰ ডাঙৰীয়া সপোন প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী ডাঙৰীয়াই বাস্তৱ ৰূপায়ণ কৰি তিনিখলপীয়া পঞ্চায়ত ৰাজৰ ব্যৱস্থাৰে গ্ৰামাঞ্চলৰ লোকসকলক উন্নয়নৰ কাৰণে যি প্ৰয়াস আৰু এই প্ৰয়াসত হয়তো বৰ্তমান চৰকাৰেও মনোযোগ দিছে যিটো MGNৰেগা 100 দিনৰ কৰ্ম নিশ্চিতকৰণ আঁচনি এই আঁচনিত এটা খুব ভাল আঁচনি আৰু এই আঁচনিৰ দ্বাৰা গ্ৰামাঞ্চলৰ দুখীয়া লোকসকল বহু উপকৃত হৈছে কিন্তু বৰ্তমান দেখা যায় এই আঁচনিৰ অধীনত 100 দিনৰ কামটো পাব দূৰৰ কথা এক সপ্তাহৰ কামো পোৱা নাই আঁচনিৰ কামবিলাক বন্ধ হৈ আছে ভিডিঅ' খুদিলে কয় বাজেট নাই লেবাৰ বাজেট নাই লেবাৰ বাজেটৰ দুখাই দি কামবিলাক বন্ধ হৈ আছে আজি যিসকল আইনত আছে যে যদি এটা বছৰত 100 দিনৰ জব কাৰ্ড হোল্ডাৰক কাম দিব নোৱাৰে তেতিয়াহ'লে তেওঁক পেঞ্চন দিব লাগে পেঞ্চন ডিমাণ্ড কৰিবলৈ আহিলে ডিমাণ্ডেই কৰিব নোৱাৰে এনেকুৱা এটা পৰ্যায়লৈ গৈছে গতিকে MGNৰেগা আঁচনি বৰ্তমান বন্ধ প্ৰায় অৱস্থা হৈ আছে গতিকে এই আঁচনিত অধিক মনোযোগ দিব লাগে যেহেতু দৰিদ্ৰতা নিৰ্মূল কৰাৰ কাৰণে এটা ভাল আঁচনি এই আঁচনিটোত গুৰুত্ব দিব বুলি মই আশা ৰাখিছোঁ আৰু এই পঞ্চায়ত ৰাজৰ জৰিয়তে MGNৰেগা 14 ফাইনেন্স 15 ফাইনেন্স বা আন কিছুমান আঁচনি ৰূপায়ণ কৰাৰ ব্যৱস্থা লোৱা হৈছে ইয়াত দেখা যায় পদক্ষেপমহোদয় আমাৰ যিটো PMAY এই PMAY ঘৰৰ হিতাধিকাৰীসকলে বহুতে প্ৰাপ্যৰ পৰা বঞ্চিত হৈছে 1,32,000 টকা দিয়া হয় 3টা কিস্তিত আৰু নিজে যিখিনি কাম কৰে সেইখিনি ৱাইজেছ দিয়া হয় কিন্তু বহু ক্ষেত্ৰত দেখা গৈছে বহু হিতাধিকাৰীয়ে ৱাইজেছৰ পইচাটো নাপায় আৰু এইটো কেতিয়াবা দেখা যায় যে বেলেগৰ একাউণ্টত পইচাটো দি তেওঁৰ নামত দিয়া দেখুৱাই আছে
এনেকুৱা পৰ্যন্ত হৈছে উপত্যকা বোধহয় PMI ঘৰ যাৰ নামত আবণ্টন হৈছে তেওঁৰ একাউণ্টত পইচা নোসোমাই বেলেগৰ একাউণ্টত পইচা সোমাই পঞ্চায়ত কোঅৰ্ডিনেটৰে পইচা উঠাই লৈ গৈছে তথ্য সহকাৰে আছে মই প্ৰথম দুজনে আহি আপত্তি দৰ্শালে লিখিত দিলে মই কমিশ্যনলৈ লিখি দিলো সঠিকভাৱে তদন্তত গৈ পালে কি তাৰপিছত যে তদন্তত গৈ ধৰা পৰিলে ধৰা পৰাৰ পিছত সেই কোঅৰ্ডিনেটৰজনে সেই হিতাধিকাৰী দুজনৰ ঘৰত গৈ হাতে ভৰিয়ে ধৰি যিটো কিস্তিৰ পইচা উঠাইছিলে আৰু 5,000 টকা উপৰঞ্চি দি পইচাটো দিলে তাৰপিছত সেইটো পঞ্চায়তেদি মোৰ ৰূপহীয়াত বিধানসভা সমষ্টি ৰূপহী ব্লকৰ গেৰিকি বুলি পঞ্চায়ত এটা সেই পঞ্চায়ত কোঅৰ্ডিনেটৰ আৰু 4জন হিতাধিকাৰী ঠিক তেনেকৈ কৰিলে বেলেগৰ একাউণ্টত পইচা সোমাই পইচাটো উঠাই লৈ গৈছে তথ্য দিছে কোনটো একাউণ্টৰ পৰা গৈছে আৰু সেই তথ্য সম্বলিত এখন আবেদন মোক দিলে বেনিফিচিয়াৰী একাউণ্টত সোমোৱা নাই নেকি বেলেগৰ একাউণ্টত সোমাইছে বেনিফিচিয়াৰী যিটো একাউণ্ট দিছে সেই একাউণ্টত সোমোৱা নাই অন্য এজনৰ একাউণ্টত পইচাটো সোমাই দি পইচাটো উঠাই লৈ গৈছে নাম কিন্তু সেই বেনিফিচিয়াৰী আৰু এইটো মোক দিয়াৰ পিছত মই মাননীয় মন্ত্ৰী মহোদয়ক দিলো মন্ত্ৰী মহোদয়ে এইটো ইনকুৱাৰী কৰি তদন্ত কৰি ব্যৱস্থা ল'বৰ কাৰণে দিলে আজি প্ৰায় 20 দিনমান হৈ গ'ল একো খা খবৰ নাই গতিকে যদি এটা জনসাধাৰণ উন্নয়ন কৰা লোৱা আঁচনিবিলাক এনে যদি হৰণ হৈ যায় আৰু হৰণ হোৱাৰ ক্ষেত্ৰত ব্যৱস্থা লোৱা নহয় তেতিয়াহ'লে কেনেকৈ এই আঁচনিবিলাক সফল ৰূপায়ণ কৰিব পাৰিব একশ্যনটো ল'ব লাগিব না যিজন অন্যায় কৰিছে সেই অন্যায়কাৰী ব্যৱস্থা ল'ব লাগিব তথ্য সহকাৰে দিয়া আছে ফাৰ্ষ্ট ইনষ্টলমেণ্ট পইচা উঠাইছে একাউণ্ট নম্বৰ বেলেগ যিজনৰ পইচা পাব লাগে তেওঁ পইচা পোৱা নাই গতিকে মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিছো তেওঁ লিখি দিয়াৰ পিছত আজি 20 দিনমান হৈ গ'ল এতিয়ালৈ কিয় একশ্যন হ'ব নহ'ল গতিকে এই কথাটো মন্ত্ৰী মহোদয়ে চাব লাগিব মই ভাবো PMI আঁচনি অকল এই মোৰ সমষ্টি এইটো পঞ্চায়তে নহয় বহুতো তেনেকুৱা হৈছে যদি ভালকে তদন্ত কৰা হয় তেতিয়াহ'লে জুলুকাৰ ব্যক্তি ওলাই পৰিব বহুত জড়িত হৈ আছে ইয়াত আৰু যিটো পঞ্চায়তৰ আমাৰ MGNৰেগাৰ যিটো ৰেচিঅ 60-40 ৱাইজেছ আৰু আপোনাৰ মেটেৰিয়েলছৰ এইটো ডিষ্ট্ৰিক্ট ৱাইজ ভাগ কৰি দিয়ে ডিষ্ট্ৰিক্ট ৱাইজ মিলাই লয় হিচাপটো ক'ৰবাত ব্লক ৱাইজ মিলাই এটা পঞ্চায়তত গোটেই ৱাইজেছৰ কাম কৰিব আৰু তেওঁৰ হিচাপ বেলেগত দাখিল কৰি তেওঁ বেলেগ এটা পঞ্চায়তত অকল মেটেৰিয়েলছৰ কাম কৰিব সেইটোতো হ'ব নালাগে যিটো ৰেচিঅ 60-40 এই 60-40 ৰেচিঅ'টো প্ৰতিটো পঞ্চায়তৰ প্ৰযোজ্য হ'ব লাগে পঞ্চায়তৰ যিটো এলোকেশ্যন পায় পঞ্চায়তৰ যিটো পইচা পায় সেই পইচাৰ 60% 40% হিচাপটো সেই পঞ্চায়তৰ সীমাবদ্ধ থাকিব লাগে বেলেগত যাতে যাব নোৱাৰে এই কথাটো মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক মই দৃষ্টিগোচৰ কৰিছো ইয়াত আৰু কিছুমান আমাৰ যিবোৰ কৰ্মচাৰী এই কৰ্মচাৰীসকলে ছেক্ৰেটাৰীসকল বিশেষকৈ বৰ্তমান পঞ্চায়তৰ সচিবসকল ডিষ্ট্ৰিক্টৰ বাহিৰত প্ৰতিটো ডিষ্ট্ৰিক্টৰ বাহিৰত দিছে আৰু এইটো ছেক্ৰেটাৰীসকলে ভালকে সচিবসকলে ভালকে পঞ্চায়তৰ কামখিনি নাচায় যাব নোৱাৰে ধৰক যদি কাৰোবাক হুজাইৰ পৰা গৈ নগৰ দিছে তেওঁ এদিন পিছে পিছে যাব এটা পঞ্চায়তৰ ছেক্ৰেটাৰীক 2-3টা পঞ্চায়তৰ দায়িত্ব দিছে সপ্তাহত কোনোবা এদিন এটা পঞ্চায়তত যাব গতিকে এই পঞ্চায়তৰ সচিবৰ যিটো বদলীকৰণ মই ভাবো জিলাৰ ভিতৰত থাকিলে ভাল যেহেতু চৰকাৰে কোৱাৰ্টাৰ দিব পৰা নাই কোৱাৰ্টাৰ থাকিব নোৱাৰে জিলাৰ ভিতৰত থাকিলে ভাল আৰু পঞ্চায়ত ছেক্ৰেটাৰীসকলৰ যিবোৰ খালী হৈ আছে এই খালী পদবিলাক পূৰণ কৰি প্ৰতিটো পঞ্চায়তত ছেক্ৰেটাৰী এজন সুকীয়াকৈ দিব লাগে এটা পঞ্চায়তৰ ছেক্ৰেটাৰীয়ে যাতে 3টা পঞ্চায়ত চাব লগা নহয় 3টা পঞ্চায়ত চাবলৈ গৈ কোনো এটাতে ভাল কাম নহয় মানুহ যেতিয়া যায় দুখীয়াসকল যাব জব কাৰ্ডৰ কাৰণে কাম বিচাৰি যাব ছেক্ৰেটাৰী অফিচত নাই নাপায় আৰু যিসকল কৰ্মচাৰী আপোনাৰ কণ্ট্ৰেকচুৱেল আছে সেই কণ্ট্ৰেকচুৱেল কৰ্মচাৰীসকলেও তেওঁলোকৰ মনটো বেয়া কণ্ট্ৰেকচুৱেল হোৱাৰ কাৰণে তেওঁলোকে মনোযোগেৰে কাম নকৰে তো মই ভাবো যিসকল কণ্ট্ৰেকচুৱেল কৰ্মচাৰী আছে তেওঁলোকৰ চাকৰিটো নিয়মীয়া কৰি দিলে নিজৰ উৎসাহেৰে কাম কৰিব
আৰু এটা কথা উপাধ্যক্ষ মহোদয়, আমাৰ পঞ্চায়তৰ যিটো আইন, এই আইন মতে মানে পঞ্চায়ত সভাপতিৰ ওপৰত অনাস্থা, এই অনাস্থাটো পঞ্চায়তৰ সদস্যসকলে দিয়ে। পঞ্চায়তৰ সদস্যসকল ডাইৰেক্টলি ভোটাৰৰ পৰা নিৰ্বাচিত হয়, সভাপতিজনৰ ডাইৰেক্টলি নিৰ্বাচিত হয়। গতিকে সভাপতিজনৰ ডাইৰেক্টলি নিৰ্বাচিত হয়, পঞ্চায়তৰ সদস্যৰ ডাইৰেক্টলি নিৰ্বাচিত হয়। আঞ্চলিক পঞ্চায়তটো সুকীয়া, যিটো আঞ্চলিক পঞ্চায়তৰ নিৰ্বাচিত সদস্যসকলেহে আঞ্চলিক পঞ্চায়ত সভাপতি বনায়। গতিকে তেওঁলোকৰ ক্ষেত্ৰত এই অনাস্থা প্ৰস্তাৱ থকাটো ঠিকেই আছে, কিন্তু পঞ্চায়তৰ সভাপতি যিহেতু ৰাইজৰ দ্বাৰা নিৰ্বাচিত হৈ আহে আৰু সেই ৰাইজৰ দ্বাৰা নিৰ্বাচিত হৈ অহা প্ৰতিনিধিজনকে আকৌ পঞ্চায়তৰ সদস্যসকলে অনাস্থা দিয়ে। গতিকে এই আইনখন সংশোধন কৰাৰ প্ৰয়োজন আছে। যদি সভাপতিজন পঞ্চায়ত সদস্য নিৰ্বাচিত হৈ আহি সভাপতি হয় তেতিয়াহ'লে ঠিকেই আছে, কিন্তু যিহেতু ডাইৰেক্টলি জনসাধাৰণৰ পৰা নিৰ্বাচিত, ভোটাৰৰ পৰা নিৰ্বাচিত হৈ আহে, গতিকে তেওঁক সেই পঞ্চায়তৰ সদস্যসকলে তেওঁক ভাঙি দিব, সেইটো কেনেকৈ হ'ব? গতিকে এইটো এটা ব্লেকমেইলিঙো হৈ আছে, ব্লেকমেইল আৰম্ভ হৈছে এইটো। গতিকে এই ক্ষেত্ৰত আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো যে পঞ্চায়তৰ ৰাইজ সংশোধন, পঞ্চায়তী আইনটো সংশোধন কৰি এইটো যাতে হ'ব নোৱাৰে তাৰ কাৰণে মই অনুৰোধ জনাইছো। আৰু এটা কথা, আমাৰ পঞ্চায়তৰ আমাৰ প্ৰতিনিধিসকলৰ যি পাৰিতোষিক, এই পাৰিতোষিকটো নিজা উঠৰ পৰা দিয়াৰ নিয়ম আছে। নিজা উঠ কিছুমান পঞ্চায়তৰ একো নাই, কোনোবা পঞ্চায়তত কিবা এটা আছে বা আঞ্চলিক পঞ্চায়ত কিবা এটা আছে, কিন্তু গাঁও পঞ্চায়ত এনেকুৱা আছে কোনো ধৰণৰ উৎস নাই তেওঁলোকৰ নিজৰ আয়। তেওঁলোকে ক'ৰ পৰা পাৰিতোষিক দিব? আজি 10 বছৰ আগৰ পঞ্চায়তৰ সভাপতি, আঞ্চলিক সদস্য তেওঁলোকে পাৰিতোষিকটো পোৱা নাই। চৰকাৰৰ মাজত আমাৰ 14 ফাইনেন্সৰ পৰা পইচা কিছু দিছিলে, প্লিজ কনক্লুড, আৰু তাৰ পৰা কিছু পইচা পাইছিলে। গতিকে মই অনুৰোধ জনাইছো যিসকল পঞ্চায়ত প্ৰতিনিধিৰ বকেয়া পাৰিতোষিক আছে, এই বকেয়া পাৰিতোষিকটো যাতে চৰকাৰে তেওঁলোকক দিয়ে তাৰ কাৰণে মই অনুৰোধ জনাই মোৰ বক্তব্য সামৰণি মাৰিছো। ধন্যবাদ। মাননীয় মন্ত্ৰী গ্ৰাম উন্নয়ন পঞ্চায়ত বিভাগ, যিটো এলিগেশ্যন আহিছে অলপ গুৰুত্ব সহকাৰে লৈ, যিটো বেনিফিচিয়াৰীৰ একাউণ্টত নোসোমাই বেলেগ একাউণ্ট খুলিছে, যিটো গুৰুত্বৰ অভিযোগ, কিমান দূৰ সত্যতা আপুনি এইটো প্ৰমাণ কৰি অলপ গুৰুত্ব সহকাৰে ল'ব। নেক্সট স্পীকাৰ মই ৰিপ্লাই কৰি দিওঁ। গণেশ লিম্বু। মাননীয় উপাধ্যক্ষ মহোদয়, আজি যি বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ উপস্থাপন কৰিছে, এই কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা জনাই মই মোৰ মন্তব্য আগবঢ়াব বিচাৰিছোঁ। উপাধ্যক্ষ মহোদয়, আমি যদি 2011 চনৰ ভাৰতবৰ্ষৰ লোকপিয়ল যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে 68.84% গাঁৱত মানুহে বসবাস কৰে, আৰু এই গ্ৰামাঞ্চলত বসবাস কৰা প্ৰায় 70% মানুহেই 70% মানুহেই প্ৰায় মানে কৃষি বা কৃষি আনুষংগিক যিবিলাক জীৱিকা তাৰ লগত জড়িত। আৰু এই বৃহৎ যি জনসংখ্যা, বৰ্তমান যি বৰ্ধিত যি জনসংখ্যা বৰ্তমান হ'ল, এই জনসংখ্যাৰ সামগ্ৰিক গ্ৰাম্য অৰ্থব্যৱস্থা উন্নয়নৰ কাৰণে যি বিকেন্দ্ৰীকৰণৰ ব্যৱস্থা ভাৰত চৰকাৰৰ আইন 73তম সংশোধনীৰ জৰিয়তে 1992 চনত সংশোধন হৈছিল, আৰু ইয়াৰ কাৰ্যকৰীকৰণ 24 এপ্ৰিল 1993 পৰা কাৰ্যকৰী কৰা হৈছিল। যদিও এই যি আইনৰ জৰিয়তে 29টা বিভাগ পঞ্চায়তী ব্যৱস্থাক অৰ্পণ কৰি সেই পঞ্চায়তত বসবাস কৰা গ্ৰামীণ অৰ্থব্যৱস্থাক সবলীকৰণৰ কাৰণে যি ব্যৱস্থা ভাৰত বা অসম চৰকাৰে গ্ৰহণ কৰিছে, মই ভাবোঁ ইয়াত আমি কিছুমান বিষয়
আজি যেহেতু কিছু বছর উকলি যাওয়ার পাছত আমার কিছুমান অভিজ্ঞতায় আমাক কিছুমান পরামর্শ দিবলৈ মই বিচাৰিছো বিশেষকৈ আমি যদি চাওঁ যে পঞ্চায়তৰ বিভিন্ন কাৰ্যসূচীৰ ভিতৰত এটা কাৰ্যসূচী হ'ল পৰিকল্পনাবিহীন পঞ্চায়ত বা বাস্তৱমুখী পৰিকল্পনাবিহীন যদি পঞ্চায়ত হয় তেতিয়া মই ভাবো এটা সময়ত গৈ পলাই পঞ্চায়তৰ দ্বাৰা নিৰ্মিত যিবিলাক আঁচনিয়ে আমাক হয়তো সমস্যাত পেলাব পাৰে কিয়নো আমি যদি চাওঁ যে যিবিলাক আমি একশন মানে গাঁও সভা যিবিলাক প্ৰস্তাৱ লোৱা হয় আৰু যিবিলাক একশন প্লান আমি প্ৰস্তুত কৰোঁ এই একশন প্লেনক কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত আমাৰ বিষয়াসকলে স্পট ভেৰিফিকেশ্যন নকৰাকৈ এটা ঠাইত বহি ডিপিআৰ প্ৰস্তুত কৰি তেওঁলোকে যি ধৰণেৰে কামবিলাক কৰে মই দেখিছোঁ যে বহু ঠাইত যি ৰাইজৰ কাৰণে যিবিলাক উপযোগী হ'ব লাগে তাৰ মানে বিপৰীত হোৱা আমি দেখিবলৈ পাইছোঁ কৰবাত আমাৰ যিবিলাক ফিল্ডৰ মাজত কনষ্ট্ৰাকশ্যন কৰি দিয়া দেখিবলৈ পাইছোঁ কৰবাত তেওঁলোকে সেই আঁচনিখন য'ত হ'ব লাগিছিল অলপ দ হোৱাৰ কাৰণে মানে বেলেগ ঠাইত তেওঁলোকে বনাই দিয়াৰ কাৰণে আমি দেখিছোঁ যে গাঁওখনৰ ডেভেলপমেণ্টৰ বা গাঁওখনৰ গ্ৰামীণ অৰ্থব্যৱস্থাক আগত লৈ যোৱাৰ ক্ষেত্ৰত বা গ্ৰামাঞ্চলৰ যি জীৱনৰ মানদণ্ড উন্নত কৰাৰ ক্ষেত্ৰত কৰবাত নহয় কৰবাত আমাৰ সুপৰিকল্পিত বা এটা ৰোড মেপ নথকাৰ কাৰণেও আমি সমস্যাত পৰিছোঁ সেইকাৰণে মোৰ এটা অনুৰোধ থাকিব আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়লৈ যে যদিহে আমি আমাৰ পঞ্চায়তৰ যিবিলাক ৰিচোৰ্চ এই ৰিচোৰ্চবিলাক আমি যদি অধ্যয়ন নকৰোঁ আৰু এই ৰিচোৰ্চবিলাক অধ্যয়ন কৰি কেনে ধৰণেৰে আমি একোখন পঞ্চায়ত বা একোখন পঞ্চায়তৰ অন্তৰ্গত 10খন গাঁৱৰ এখন মাষ্টাৰ প্লেন তৈয়াৰ কৰি আমি আগবাঢ়ি যদি নাবাঢ়ো তেতিয়াহ'লে মই ভাবোঁ যে কৰবাত নহয় কৰবাত আমি যি আদৰ্শ গাঁৱৰ চিন্তা চৰ্চা কৰিছোঁ যে গাঁৱৰ যি ডিচেন্ট্ৰেলাইজ কৰি গাঁৱৰ গ্ৰামীণ মানুহক যি ধৰণেৰে আমি জীৱিকা সন্ধানৰ বা তেওঁলোকৰ আয় উৎপাদনৰ অধিক কৰাৰ যিটো ব্যৱস্থা চিন্তা কৰিছোঁ মই ভাবোঁ এইটো এটা সময়ত হয়তো সম্ভৱ নহ'বও পাৰে সেইকাৰণে মোৰ প্ৰথম এটা পৰামৰ্শ থাকিব যে আমি যাতে যিসকল ইনভলভ হৈ আছে পঞ্চায়তৰ লগত তেওঁলোকক যাতে এডুকেট কৰা যায় তেওঁলোকে যাতে কি ধৰণেৰে কাম কৰিলে গাঁও পঞ্চায়তখনৰ মানে যিবিলাক অনুষংগিক অনাৰেবল মেম্বাৰ নহয় 10 মিনিট আছিলে এতিয়া অলপ সলনি কৰিলে আমি ছ'চিয়েল ৱেলফেয়াৰটো টেক আপ কৰিব অলপ পিছতে পিএনআৰটি উত্তৰ দিব গতিকে আপুনি অধ্যক্ষ মহোদয় আমাৰ জাবৰ নিষ্কাশনৰ ক্ষেত্ৰতো মই দেখিছোঁ যে ইয়াত এক বিহিত ব্যৱস্থা সুন্দৰ এক ব্যৱস্থা ল'ব লাগে আমাৰ মানে এডুকেট কৰিব লাগে মানুহবিলাকক কাৰণ জাবৰ নিষ্কাশন ব্যৱস্থা আমি যদিও হাতত লৈছোঁ এইটো সুন্দৰকৈ হ'ব পৰা নাই মই ভাবোঁ আমাৰ ব্লকত যি ভিজিলেন্স ব্যৱস্থা আছে আমি ব্লকত 3 মাহৰ মূৰত ভিজিলেন্সৰ ব্যৱস্থা কৰোঁ এই ভিজিলেন্স কমিটিয়ে বিভিন্ন ধৰণৰ সৰু সুৰা কামবিলাক আমি তাত গ্ৰহণ কৰোঁ কিন্তু মোৰ পৰামৰ্শ থাকিব যাতে দিছপুৰৰ পৰা এই ভিজিলেন্স ব্যৱস্থাই কি কাম কৰিছে তেওঁলোকে কাম কৰাবিলাক প্ৰপ'জেলবিলাক কিমান মানে কাৰ্যসূচী ৰূপায়ণ কৰা হ'ল এইবিলাক যদি অলপ যদি ডিপাৰ্টমেণ্টে চাই দিয়ে তেতিয়া মই ভাবোঁ ভিজিলেন্স ব্যৱস্থাৰ যথেষ্টখিনি গুৰুত্ব বাঢ়িব আৰু ইয়াৰ জৰিয়তে আমি বহুত কাম কৰিব পাৰিম এটা সুন্দৰ আঁচনি IBS আছে পঞ্চায়তে ৰূপায়ণ কৰা IBS আঁচনিৰ জৰিয়তে যাতে আমাৰ যি মানে গাঁও অঞ্চলৰ যি মানে অৰ্থব্যৱস্থা প্ৰতিজন হাউচ হোল্ডাৰক আমি দিব পাৰিম ইয়াৰ ক্ষেত্ৰত মই ভাবোঁ এক সুন্দৰ ব্যৱস্থা আৰু এই ক্ষেত্ৰত যথেষ্ট যাতে ডিপাৰ্টমেণ্টে যাতে গুৰুত্ব দিয়ে আৰু শেষত মই ক'ব বিচাৰিছোঁ যে আমাৰ ব্লক অফিচ বা পঞ্চায়ত অফিচবিলাক আমাৰ বহুত ঠাইত নাই এই পঞ্চায়ত অফিচ বা ব্লক অফিচবিলাক যাতে মানে আৰ্হিত এটা মডেলো যাতে নিৰ্মাণ হয় তাৰ কাৰণে মই মন্ত্ৰী মহোদয়ক আপোনাৰ জৰিয়তে জনাব বিচাৰিছোঁ ধন্যবাদ আৰু মই শেষত আমাৰ বিৰোধী আনা যি কৰি মই মোৰ কথা ইয়াতে সমাপ্ত আপুনি 5 মিনিটতে কৈ দিব 5 মিনিট আমি তাৰমানে আকৌ ছ'চিয়েল ৱেলফেয়াৰ লৈ আছোঁ থেংক ইউ মাননীয় অধ্যক্ষ মহোদয়
আজি অসম চৰকাৰৰ গ্ৰামোন্নয়ন বিভাগে অতিৰিক্ত মঞ্জুৰি বিচাৰি যি দাবী উত্থাপন কৰিছে তাৰ বিৰুদ্ধে আমাৰ বিৰোধী পাৰ্টীয়ে অনা কৰ্তন প্ৰস্তাৱ দি মই বিৰোধিতা কৰি মোৰ বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ। প্ৰথমে মই ধন্যবাদ দিম বিশেষ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী শ্ৰী ৰঞ্জিত দাস ডাঙৰীয়াক, কাৰণ এই বছৰ আমাৰ বিটিআৰ অঞ্চলত তেওঁলোকে BCTC অফিচ বনাবৰ কাৰণে প্ৰায় 42 crore টকা মঞ্জুৰি কৰিছে। BCTC বুলি কওঁতে আমাৰ যিহেতু 6 এৰিয়াত গাঁও পঞ্চায়ত নাই আৰু একে লেভেলৰ একে ষ্টেটাছৰ আমি BCTC ব্যৱস্থা বনাই লৈছোঁ, ভিলেজ কাউন্সিল ডেভেলপমেণ্ট কমিটি বুলি, আৰু সেইবিলাকৰ অফিচ প্ৰায় নাই আৰু তেনেকুৱা অফিচ বনাবৰ কাৰণে আমাক এই বছৰ প্ৰায় 213খন BCTC অফিচ বনোৱাৰ কাৰণে আমাক মঞ্জুৰি দিছে। তাৰ কাৰণে প্ৰথমে তেওঁলোকক ধন্যবাদ দিছোঁ। আমাৰ বাজেট উত্থাপন কৰোঁতে মাননীয় বিত্তমন্ত্ৰী মহোদয়ে এটা শ্লোগান দিছিল, হৈছে আমাৰ গাঁও আমাৰ গৌৰৱ। আৰু গ্ৰামোন্নয়ন বিভাগে আমাৰ গাঁও অঞ্চলৰ উন্নতিৰ কাৰণে কাম কৰি আছে, কাৰণ আমাৰ গাঁও অঞ্চলৰ আৰ্থ সামাজিক দিশটো যদি বিকাশ নহয় তেতিয়াহ'লে দেশৰ বিকাশ আশা কৰাটো সম্ভৱপৰ নহয়। আজি গ্ৰামোন্নয়ন বিভাগে কেন্দ্ৰ চৰকাৰৰ ফ্লেগশ্বিপ স্কিমৰ বাহিৰেও যিখিনি বাজেট ধৰা হৈছে, বাজেটৰ জৰিয়তে আমাৰ প্ৰায় বিভাগৰে কাম কৰা দেখিবলৈ পাইছোঁ। যিহেতু মই বিটিআৰ অঞ্চলৰ গ্ৰামোন্নয়ন বিভাগটো চোৱা চিতা কৰোঁ আৰু এই বিভাগটোত আমি PWD, এগ্ৰিকালচাৰ, ছ'চিয়েল ৱেলফেয়াৰ, তাৰপিছত ইৰিগেশ্যন, চইল কনজাৰ্ভেশ্যন গোটেই কামটোকে আমাৰ PNRDৰ জৰিয়তে কৰোঁ। যিবিলাক ডিপাৰ্টমেণ্টে ঢুকি নোপোৱা সৰু সৰু কাম গাঁও অঞ্চলত, সৰু সৰু আমাৰ PWDৰ তৰফৰ পৰা আমি যিহেতু 1 মিটাৰ 200 মিটাৰ কাম তেনেকুৱা ৰাস্তা নকৰোঁ আমাৰ PWD ডিপাৰ্টমেণ্টে, কিন্তু সেইখিনি কাম আমি পঞ্চায়তৰ জৰিয়তে কৰোঁ, গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে কৰোঁ। যিবিলাক কাম সৰু সৰু কেনেল বন্ধা বা সৰু সৰু ডেম বন্ধাৰ ব্যৱস্থা আছে, সেইখিনি যিটো আমাৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ জৰিয়তে ঢুকি নাপায়, তেওঁলোকে বৃহৎ কামখিনিহে কৰা যায় আৰু সৰু সৰু কামবিলাক আমি গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে কৰোঁ। তাৰোপৰি চইল কনজাৰ্ভেশ্যন যিখিনি উল্টাখণ্ডা গাঁওবিলাকত হয়, খেতিপথাৰ নষ্ট কৰা তেনেকুৱা কিবাবিলাক আমাৰ চইল কনজাৰ্ভেশ্যনে যিহেতু সৰু সৰু কামবিলাক নকৰে আৰু সেইকাৰণে তেনেকুৱা সৰু কামবিলাক আমি গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে কৰোঁ। সেইকাৰণে আমাৰ প্ৰায়বিলাক বিভাগৰ সৰু সৰু কামবিলাক আমি গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে কৰিবলৈ সক্ষম হৈছোঁ আৰু সেইদৰে আমি গাঁও অঞ্চলৰ উন্নয়নৰ কাম কৰি আছোঁ। তাৰোপৰি আমাৰ শিক্ষা বিভাগৰ যিখিনি কাম, বিশেষকৈ স্কুলবিলাকত আমাৰ সামূহিক প্ৰস্ৰাৱগাৰ ইত্যাদি স্বাস্থ্যজনিত ব্যৱস্থাখিনি তেনেকুৱা প্ৰায় কৰা নাছিল, আমাৰ বিশেষকৈ বিটিআৰ অঞ্চলত নাছিল, আৰু সেইখিনি আমি গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে বিশেষকৈ আমাৰ 15 ফাইনেন্স আৰু 6 ফাইনেন্সৰ যিখিনি ফাণ্ড আহে সেইখিনি আমি কৰিছোঁ। তাৰোপৰি আমাৰ ৰাজহুৱা যিখিনি শৌচাগাৰ আছে, ক্ৰিমেশ্যন গ্ৰাউণ্ড বা গ্ৰেভয়াৰ্ড, সেইবিলাকৰ সুৰক্ষাৰ কাৰণে সেইখিনি বিউটিফিকেশ্যনৰ কাৰণে আমি কাম কৰা 15 ফাইনেন্সৰ জৰিয়তে কৰোঁ। আৰু গাঁও অঞ্চলৰ যিখিনি আমাৰ যিহেতু 15 ফাইনেন্স দুটা বিভাগত ভাগ কৰা হয়, টাইট ফাণ্ড আৰু আনটাইট ফাণ্ড, আৰু বিশেষকৈ টাইট ফাণ্ডটো আমাৰ কি কয় এটা ড্ৰিংকিং ৱাটাৰ আৰু হেল্থ প্ৰভিজনৰ কাৰণে খৰচ কৰিবৰ কাৰণে ধাৰ্য কৰা হৈছে, আৰু সেইখিনি আমি গাঁও অঞ্চলত বিশেষকৈ সমজুৱা ঠাইবিলাকত স্কুল, মন্দিৰ আৰু ৰাজহুৱা তেনেকুৱা অনুষ্ঠানবিলাকত আমি খোৱা পানীৰ ব্যৱস্থা কৰিবৰ কাৰণে কাম কৰি আছোঁ, আৰু আমাৰ স্বাস্থ্যজনিত কিছুমান ব্যৱস্থাৰ কাৰণে আমি কাম কৰিছোঁ। আৰু এই গোটেইখিনি আমি গাঁও পঞ্চায়তে যিখিনি কৰিব লগা আছে, যিখিনি গ্ৰামোন্নয়ন বিভাগৰ যিখিনি কাম সেইখিনি যিখিনি ফাণ্ড সেইখিনি আমি কাম কৰিছোঁ। সেইকাৰণে গ্ৰামোন্নয়ন এই বিভাগটো যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় আৰু ইয়াক যথেষ্ট ধনৰ দৰকাৰ হয়, আৰু সেইকাৰণে আমাৰ মাননীয় মন্ত্ৰী
আমি আশা কৰোঁ যে গাঁও অঞ্চল উন্নতি হোৱাটো দৰকাৰ, কাৰণ গাঁও বিকাশ হ'লেহে আমাৰ দেশ বিকাশ হয়। আৰু সেইকাৰণে আজি বিৰোধী দলে কৰ্তনৰ যি প্ৰস্তাৱ আনিছে তাৰ বিৰোধিতা কৰি মই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ। শ্ৰী চৰণ বড়ো 5 মিনিট। বিৰোধীৰ অধ্যক্ষ মহোদয়, বিৰোধীৰ কৰ্তন প্ৰস্তাৱটো মই বিৰোধিতা কৰি মই দুআষাৰ ক'বলৈ লৈছোঁ। আমাৰ গ্ৰাম্য উন্নয়ন বিভাগত কমিউনিটি ডেভেলপমেণ্ট স্কিম হিচাপে 2008 চনৰ পৰা মাত্ৰ MGNREGAই চলি আছে। তো আমাৰ MGNREGAৰ উদ্দেশ্যটো আছিলে যিবিলাক নাকি জবলেছ, সমাজত যিসকলৰ কাম নাই তেওঁলোকক মানে এমপ্লয়মেণ্টৰ গেৰেণ্টি দিব লাগে। আৰু এটা হ'ল ইয়াৰ দ্বাৰা আমাৰ অঞ্চলত কমিউনিটি ডেভেলপমেণ্ট কৰিব লাগে। কিন্তু এই 2008ৰ পৰা যিখিনি দেখিলোঁ, ইয়াত ক'তবা নহয় ক'তবা আমি MGNREGAৰ লগত যিমানখিনি আমি উন্নয়ন কৰিব লাগিছিল তাতে ক'তবা অলপ আমি মানে ফিজ পৰিছোঁ তেনেকুৱা যেন লাগে। কিয়নো এই বিভাগত যিমানখিনি আমি পইচা খৰচা কৰোঁ, কিন্তু ইয়াৰ এগেইনষ্টত যিখিনি আমি আমাৰ অঞ্চলত কাম দেখা পাওঁ যথেষ্ট কম পৰিমাণ হয়। অলপ পইচাটো মিছ হোৱা যেন লাগে আৰু। তো ইয়াত কিছুমান ৰিজন আছে MGNREGAত। এটাটো হ'ল আমাৰ জব কাৰ্ডৰ যোগেদি যেহেতু কামটো কৰা হয়, আমি জব কাৰ্ডবিলাক দেখা পাওঁ, জব কাৰ্ডবিলাক প্ৰপাৰ নহয়, জব কাৰ্ডবিলাক কিছুমান ইলিগেল জব কাৰ্ড আছে। আৰু ইয়াৰ মেইন কাৰণে হ'ল যেহেতু আমাৰ অঞ্চলত কমিউনিটি ডেভেলপমেণ্ট কৰিবৰ কাৰণে ব্লকত যেহেতু এটাই আঁচনি আৰু জব কাৰ্ডৰ বাজেটটো হয়, NREGAৰ বাজেটটো হয়, জব কাৰ্ডটো বেছি হ'লেহে পইচা বাঢ়ে, কিয়নো এইটো লেবাৰ বাজেট কৰি পেলাইহে হয়। যাৰ ফলত আমি কি দেখা পাওঁ, আমাৰ জব কাৰ্ডবিলাক আমি কিছু ইলিগেল হোৱাটো দেখা পাওঁ। কিয়নো আমাৰ অঞ্চলত যদি উন্নয়ন কৰিব লাগে আমিতো পইচা আনিবই লাগিব। পইচা যদি আনিব লাগে আমি জব কাৰ্ড বঢ়াব লাগিব। যাৰ ফলত জব কাৰ্ডটো আমি কি দেখা পাওঁ, কিছুমান ইলিগেল জব কাৰ্ডবিলাক মানে দিয়াটো আমি দেখা পাওঁ। যাৰ ফলত এই জব কাৰ্ড হোল্ডাৰবিলাকে ফিল্ডত যাই কাম নকৰে। এটাতো ডাঙৰ এটা প্ৰব্লেম। তাৰপিছত আমাৰ যি 60-40 আমাৰ অসমৰ যদি পৰিৱেশটো চাই, লেবাৰৰ কাৰণে 60%, মেটেৰিয়েল কাৰণে 40%, কিন্তু আমাৰ লেবাৰৰ কাম কৰিবৰ কাৰণে ইমান স্কোপে নাই। আৰু এই 60-40 হোৱাৰ কাৰণে আমি NREGAৰ বহুত কামটো আমি ছাকচেছ মানে হোৱাটো বেছি দেখা নাযায়। তাৰপিছত এটাটো হ'ল আমাৰ ৰেট অফ ৱেজেছ। এতিয়া বৰ্তমান কিজানি 300 টকামান চলি আছে, 300+। কিন্তু আমাৰ গাঁওবিলাকত আমি দেখা পাওঁ যে বৰ্তমান 350 পৰা 500 টকালৈকে যিহেতু ৱেজ চলে, যাৰ ফলত MGNREGAত মানুহে কাম কৰিবলৈ নাযায়। তাৰপিছত এটা হ'ল আমাৰ পে'মেণ্টবিলাক যে ডিলে হোৱা, জব কাৰ্ড হোল্ডাৰসকলে কাম কৰাৰ পিছতো বহুত সময় ৰখিব লগা হয়, যাৰ ফলত জব কাৰ্ড হোল্ডাৰসকলে ইয়াত কাম কৰিবৰ কাৰণে আগবাঢ়ি নাযায়। তাৰপিছত আমাৰ নেচাৰ অফ ৱৰ্কছবিলাকো যিহেতু কাম কৰিবৰ কাৰণে আমাক কিছুমান বাইণ্ডিং কৰি দিয়ে যে এইটোহে কৰিব লাগে, এই কামটো কৰিব নোৱাৰে। যাৰ ফলত কেতিয়াবা কি হয়, বাধ্যত যি কামটো নালাগে তেতিয়াও এইবিলাকতো আমি কৰাটো দেখা পাওঁ। কিছুমান আমাৰ প্লেণ্টেশ্যন প্ৰগ্ৰাম আহে, গাঁৱৰ ৰাস্তা বিৰাট সৰু সৰু, য'ত নেকি মাত্ৰ 15 ফুটৰ ৰাস্তা, তাতে যদি 2 চাইড প্লেণ্টেশ্যন কৰে মানে ৰাস্তাৰ অৱস্থাই নাথাকে। তেনেকুৱা ধৰণৰ কিছুমান কিবা আছে। তো তাৰ কাৰণে মই ভাবোঁ কিছুমান যদি আমি ডিপাৰ্টমেণ্টৰ পৰা আমাৰ অঞ্চলৰ কমিউনিটি ডেভেলপমেণ্টটো আমি ইণ্টাৰেষ্ট দি পেলাই মই ভাবোঁ কিছুমান কাম কৰিলে আমাৰ কাৰণে ভাল হ'ব বুলি মই ভাবোঁ। 1 নম্বৰ মই ভাবিছোঁ আমাৰ অসম চৰকাৰখনে MGNREGAৰ বাদেও অসম চৰকাৰৰ তৰফৰ পৰা কমিউনিটি ডেভেলপমেণ্টৰ কিবা এটা আঁচনি ল'ব পাৰে নেকি? আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা যেনেকৈ অন্য বিভাগবিলাকত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফ্লেগশ্বিপ প্ৰগ্ৰামৰ বাহিৰেও অসম চৰকাৰখনৰ আঁচনি থাকে, ঠিক তেনেকুৱা আমাৰ তৰফৰ পৰা আমাৰ অসম চৰকাৰৰ পৰা কমিউনিটি ডেভেলপমেণ্টৰ পৰা যদি এটা স্পেচিয়েল, যেনেকৈ আমি এইবাৰ মুখ্যমন্ত্ৰী আৱাস যোজনা অসম যেনেকৈ লৈছে, ঠিক তেনেকৈ কিবা এটা আঁচনি লৈ পেলাই আমাৰ SOPDৰ পৰা যদি ফাণ্ড এল'কেট কৰে,
তেতিয়া মই ভাবোঁ আমাৰ কমিউনিটি ডেভেলপমেণ্টত যথেষ্ট ভাল হয়। তাৰপিছত MG এনৰেগাটো লাগিবই আমাক। MG এনৰেগা যেহেতু আমি আমাৰ জবলেছ ব্যক্তিসকলক যেহেতু আমি এমপ্লয়মেণ্ট দিব লাগিব, তো লাগিব হিচাপে মই কিছুমান ইয়াত মডিফাই কৰাটো মই বিচাৰোঁ। তাৰ কাৰণে আপোনাৰ জৰিয়তে মই মন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিব বিচাৰিছোঁ। 1 নম্বৰ হ'ল আমাৰ যে 60-40 পাৰিলে এইটো উল্টা কৰিব লাগে। 60हमारी संस्कृति में अतिथि देवो भव की बात की गई है। हमारे लिए मेहमान भगवान के समान है। मैं आप सभी का दिल की गहराइयों से हार्दिक स्वागत करता हूं। आज वर्ल्ड टीबी डे है। जब हम इस दिन की बात करते हैं तो निश्चित तौर पर सबसे पहले इस रोग पर विजय पाने की कामना रखते हैं। इस मौके पर मैं यह भी बताना चाहता हूं कि भारत में सालाना 24 लाख टीबी के केस पाए जाते हैं, जिसमें से करीब 93,000 लोगों की इस बीमारी की वजह से मृत्यु हो जाती है। इन सभी जिंदगियों को बचाने का प्रयास करते हुए वर्ष 2018 में माननीय प्रधानमंत्री जी ने देश और दुनिया के सामने प्रतिबद्धता रखी थी कि वर्ष 2025 के अंत तक भारत को हम टीबी मुक्त करेंगे, जबकि पूरे विश्व ने सस्टेनेबल डेवलपमेंट गोल के तहत यह लक्ष्य 2030 का रखा है। भारत 5 साल पहले ही टीबी से निजात पाने की कोशिश में है। टीबी के उन्मूलन की दिशा में पिछले 8 सालों में उठाए गए कदमों के कारण हमें अच्छे परिणाम मिले हैं। इन प्रयासों में तेजी लाने हेतु हमने जन भागीदारी को इस कार्य का हिस्सा बनाने पर विचार किया। दिनांक 9 सितंबर 2022 से लेकर 17 सितंबर तक पूरे देश में प्रधानमंत्री जी के जन्मदिन के अवसर पर हम सेवा सप्ताह मनाते हैं और तभी टीबी उन्मूलन के लिए भागीदारी सुनिश्चित करने के लिए हमने राष्ट्रपति महोदया को टीबी मुक्त भारत अभियान को लॉन्च करने का आह्वान किया था। भारत में हेल्थ को कभी कॉमर्स नहीं माना गया है। भारत में हेल्थ एक सेवा है और प्रधानमंत्री जी का जन्मदिन को जोड़ते हुए हमने केवल आह्वान किया था देश के नागरिकों को, देश के जनप्रतिनिधियों को, राजनीतिक दलों को, गैर सरकारी संस्थाओं को, कॉरपोरेट संस्थाओं को, सब लोगों ने केवल 15 दिन में टीबी मुक्त भारत बनाने के लिए, मरीजों को गोद लेने के लिए अभियान में सब लोग जुड़े। 15 दिन के अंदर 50,000 से ज्यादा निक्षय मित्र बन गए और जिन्होंने देश में 12 लाख टीबी मरीजों में से 10 लाख मरीजों को गोद लिया। जिन्होंने इसके लिए सहमति दी, आज लगभग 74,000 से ज्यादा निक्षय मित्र बन चुके हैं और टीबी के मरीजों के साथ तन मन और धन से खड़े हो गए हैं। यह एक क्रांतिकारी प्रयास है जिससे दुनिया के अन्य देशों को भी प्रेरणा मिलती है।
निक्षय मित्र कार्य को सफल बनाने में राज्यों के माननीय राज्यपाल श्रियों और राज्य सरकार ने भी बहुत सहयोग प्रदान किया है। उनको भी मैं आज धन्यवाद करना चाहता हूं। हम निक्षय मित्र की रणनीति से मिल रहे सकारात्मक नतीजे देखकर अन्य रोग जैसे सिकल सेल एनीमिया, काला आजार और लिम्फेटिक फाइलोरियासिस आदि के उन्मूलन के हेतु भी कार्य कर रहे हैं। मैं स्टॉप टीबी पार्टनरशिप प्रतिनिधि मंडल का भी आज स्वागत करना चाहता हूं। स्टॉप टीबी पार्टनरशिप बोर्ड के अध्यक्ष के रूप में हमारे ऊपर दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबाम গৃহদীয়া ৰাস্তা ঘাট বন্ধা পুখুৰী খন্দা এই সকলো কাম কাজ বিশাল এটা কৰ্মযোগ্য এই বিভাগটোত চলাৰ সুযোগ আছে। কিন্তু দুৰ্ভাগ্যজনকভাৱে এই বিভাগটোত যিমানখিনি কৰ্মচাৰী থাকিব লাগিছিল সেই কৰ্মচাৰী এতিয়ালৈকে নাই। কন্ট্ৰেকচুৱেল জিআৰএছ জিপিচিৰ দ্বাৰা কাম চলাই থকা হৈছে। আনকি সেক্ৰেটাৰী পৰ্যন্ত এই বিভাগটোত এতিয়ালৈকে নিয়োগ কৰিব নোৱাৰাটো এই বিভাগটোত এটা ডাঙৰ ব্যৰ্থতা। কিন্তু এতিয়ালৈকে কৈ আছে যে আমি ব্যৱস্থা কৰিছোঁ বহু বছৰটো গ'ল, এতিয়াও যদি এটা বিভাগৰ কৰ্মচাৰী প্ৰয়োজনীয় কৰ্মচাৰী নাথাকে তেনেহ'লে কাম কাজ কেনেকৈ চলিব। তাৰ এই বিভাগটোৰ অধীনতে এমএনৰেগাৰ আঁচনিটো আছে। আঁচনি বুলি নকওঁ, কাৰণ এখন আইন তৈয়াৰ কৰি পেলাই সৰ্বভাৰতত কৰ্মহীন মানুহক কৰ্মসংস্থান দিয়া আৰু তাৰ জৰিয়তে এছেট সৃষ্টি কৰাৰ কাৰণে এইখন আইন গ্ৰহণ কৰা হৈছিল ইউপিএ চৰকাৰৰ দিনত। কিন্তু এই আইন যিহেতু ইয়াক যথাযথভাৱে ৰূপায়ণ কৰাৰ ক্ষেত্ৰত মই দেখিছোঁ এই বিভাগটো সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। যিমানখিনি মানুহক কৰ্মসংস্থান দিব লাগিছিল, কৰ্মদিন তেওঁলোকে সৃষ্টি কৰিব লাগিছিল, হিচাপ মতে যিমানখিনি জব কাৰ্ড আছে 41 কোটি কৰ্মদিন হ'ব লাগে, কিন্তু তেওঁলোকে সৃষ্টি কৰিছে 7 কোটি কৰ্মদিন। তাকে লৈ পেলাই গৰ্ব কৰিছে আৰু সেই 7 কোটি কৰ্মদিনো এতিয়া PMOIৰ ঘৰকেইটা বন্ধাৰ কাৰণে যি কৰ্মদিন 95 দিনৰ কম্পালচাৰী ব্যৱস্থাটো আছে সেইখিনি যোগ কৰিলেহে এই কৰ্মদিনটো সৃষ্টি হৈছে। এই আইনখন প্ৰয়োগ কৰাৰ ক্ষেত্ৰত জব কাৰ্ডৰ জৰিয়তে কাম দিয়াৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটো সম্পূৰ্ণভাৱে বিধ্বস্ত হৈছে আমাৰ ৰাজ্যখনত। জব কাৰ্ড এতিয়া ভেণ্ডৰৰ হাতত থাকে, জব কাৰ্ড এতিয়া ঠিকাদাৰৰ হাতত থাকে, মানুহে কাম কৰিবলৈ নাযায়। জব কাৰ্ড হোল্ডাৰৰ হাতত নাই আৰু জব কাৰ্ড হোল্ডাৰৰ হাতত নথকাৰ যুক্তিও আছে, কাৰণ 229 টকা যেতিয়া তাৰ মজুৰি ধাৰ্য কৰা হৈছে, 229 টকাত কোনো মানুহে এটা দিন কাম কাজ কৰিবলৈ নিশ্চিতভাৱে নাযাব, কাৰণ বজাৰত যথেষ্ট পৰিমাণে মজুৰিটো বৃদ্ধি হৈছে। মানুহে বেছি পৰিমাণে দিন হাজিৰা কৰি পেলাই আয় কৰিব পাৰে, 400-500 টকালৈকে আয় কৰিব পাৰে। তেতিয়াহ'লে 229 টকাত এটা দিন জব কাৰ্ড লৈ পেলাই কাম কাজ কৰাৰ কাৰণে মানুহ আগ্ৰহী নহয়। আৰু ফলত এই জব কাৰ্ড যেতিয়া ভেণ্ডৰৰ হাতত গৈছে আৰু ঠিকাদাৰৰ হাতত গৈছে, জব কাৰ্ডটো তেনেধৰণে ব্যৱহাৰ হোৱা নাই। যিমানখিনি ব্যৱহাৰ হৈছে সেই হিচাপটো ইয়াতে আহিছে, কিন্তু জব কাৰ্ড হোল্ডাৰে সেই তাৰ পৰা লাভৱান্বিত হ'ব পৰা নাই। মই আৰু এটা বিষয় মাত্ৰ মই উত্থাপন কৰি শেষ কৰিম। আমাৰ জিলাখনত বৰপেটা জিলাত এমএনৰেগাক লৈ পেলাই বিভিন্ন ধৰণৰ কথা প্ৰশ্নোত্তৰৰ কালত আলোচনা বিলোচনা হৈছে, মই সেইবিলাক টানি নানো। কিন্তু ৰিচেণ্টলি এটা কথা অমৃত সৰোবৰক লৈ পেলাই আমাৰ চৰকাৰী পক্ষৰ কেইবাজনো বক্তাই খুব উৎসাহেৰে কথা বতৰা পাতিছে। ময়ো নিশ্চিতভাৱে উৎসাহিত হ'লোহেঁতেন, কিন্তু আমাৰ বৰপেটা জিলাত দেখিছোঁ যে অমৃত সৰোবৰৰ কাৰণে
আমাৰ বিভাগে তেওঁলোকৰ কমিশ্যনাৰৰ পৰা যিটো নিৰ্দেশ গৈছিল তেওঁলোকে এই ক্ষেত্ৰত প্ৰতি ঘনমিটাৰত 84 টকাকৈ ধাৰ্য কৰি পেলাই নিৰ্দেশ এটা দিছিলে কিন্তু আমাৰ বৰপেটা জিলাত নাজানো কেনেকৈ কি হ'ল তাৰ জিলা উপায়ুক্তই বা কি কৰিলে তাতে প্ৰতি ঘনমিটাৰত 67 টকা ৰেট বান্ধি দিলে কিন্তু ইতিমধ্যে ভেণ্ডৰবিলাকক বা কমিটিয়ে এই অমৃত সৰোবৰ খান্দা কামটো সম্পূৰ্ণ কৰি পেলালে সম্পূৰ্ণ কৰি পেলাৰ পিছত যেতিয়া ৰেটটো 84 টকাৰ পৰা 67 টকাত আহিছে এতিয়া স্বাভাৱিকতে যিসকলে এই কামৰ লগত নিয়োজিত হৈছিল তেওঁলোক ভয়ংকৰভাৱে এটা লোকচানৰ সন্মুখীন হৈছে মই মন্ত্ৰী মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিছো ব্যক্তিগতভাৱে কৈছো আজিও কলো যাতে এই বিষয়টো তেওঁ নজৰ দিয়ে নহলে অমৃত সৰোবৰ বন্ধক এটা লোকচানৰ সন্মুখীন হ'ব আৰু গোটেই বিভাগটোত এটা দুৰ্নীতি চলিছে আৰু এই দুৰ্নীতিখিনি নাক কৰাৰ কাৰণে যাতে মন্ত্ৰী মহোদয় ব্যৱস্থা কৰেন জিআৰএছ আৰু জিপিসি আৰু সচিবক পইচা নিদিলে আয়ৰ ঘৰত টকা ৰিলিজ নকৰে এনেকুৱা বহু ঘটনা ঘটিয়ে আছে পইচা দিব লাগিব দণ্ড 2000 লৈকে টকা দিব লাগিব তেতিয়াহে পইচা ৰিলিজ কৰে এইটো বন্ধ কৰক নহলে গ্ৰাম উন্নয়ন কোনোপধ্যে সম্ভৱ নহয় ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ যি বিৰোধী এক কটক বছৰ আনিছে তাৰ সমৰ্থনত মই দুহামান ক'ব বিচাৰিছো মাননীয় অধ্যক্ষ মহোদয় পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ জনকল্যাণমূলক আঁচনিবোৰৰ ভিতৰত সকলোতকৈ ফলপ্ৰসূ আৰু সৰ্বসাধাৰণ ৰাইজৰ উপকৃত আঁচনিটো হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা এই আঁচনি আমাৰ পূৰ্বৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ চৰকাৰৰ এটা সপোন আছিলে আৰু ইয়াৰ দ্বাৰা গৃহহীন যিসকল দৰিদ্ৰ সীমাৰেখাৰ তলত মানুহবোৰ আছিলে এই প্ৰত্যেকেই আপোনাৰ ঘৰ পাইছে আৰু এই আঁচনিৰ জৰিয়তে পূৰ্বৰ চৰকাৰে যি হিচাপে গুৰুত্ব দিছিল সেই হিচাপে এতিয়া বৰ্তমান চৰকাৰেও এই আঁচনিৰ ওপৰত গুৰুত্ব দিয়াৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছো এই চৰকাৰে নতুন বাজেটত যি মুখ্যমন্ত্ৰী আৱাস যোজনা আনিছে ইয়াৰ দ্বাৰা বুজা যায় যে আপোনাৰ যিবোৰ দৰিদ্ৰ সীমাৰেখাৰ তলত মানুহ আছে এই মানুহবোৰে আপোনাৰ ঘৰ পাব কিন্তু মাননীয় অধ্যক্ষ মহোদয় দেখা যায় যে PMAY আঁচনিত যি টকা ধাৰ্য কৰা হয় এই টকা দি মানুহে ঘৰ বনাব নোৱাৰে কাৰণ মাত্ৰ 1.5 লাখ টকাত এটা ঘৰ হৈ নুঠে গতিকে মই মাননীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে আমাৰ মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব বিচাৰোঁ যাতে এই টকা অলপ বঢ়াই দিয়ে ইয়াৰ উপৰিও মাননীয় অধ্যক্ষ মহোদয় মই মাননীয় মন্ত্ৰী মহোদয়ক এটা কথা দৃষ্টিগোচৰ কৰিব বিচাৰোঁ যে মোৰ সমষ্টি লাহৰীঘাটৰ তুলসীগুৰি পঞ্চায়তৰ গৃহ আবণ্টনৰ নামত বৃহৎ দুৰ্নীতি ইতিমধ্যে কেইবাটাও সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰিত হৈছে মৃত মহিলাৰ নামত গৃহ আবণ্টন কৰি ধন আত্মসাৎ কৰাৰ কাৰণে কিছু নাম আই ঘৰ থাকে আৰু হিতাধিকাৰীৰ নাম মই উল্লেখ কৰিব বিচাৰিছোঁ এই হিতাধিকাৰীসকলৰ ভিতৰত 1893003256 1356 1246 1356 05 419 আদি 24টা আইডিৰ ভুক্তভোগী হিতাধিকাৰীসকলৰ নামত 2021-22 বিত্তীয় বৰ্ষত চৰকাৰী গৃহ আবণ্টন হয় দৰিদ্ৰ সীমাৰেখাৰ তলত ভুক্তভোগী হিতাধিকাৰীসকলৰ ভিতৰত তুলসীগুৰি গাঁও পঞ্চায়তৰ ৰূপজ্যোতি মেধি খগেন মেধি বিনোময় মেধি পুনেশ্বৰ দত্ত আমিৰুদ্দিন আদি কৰি মুঠ 24 গৰাকী হিতাধিকাৰীয়ে নিজৰ নামত ঘৰ আবণ্টন হোৱা বুলি জানিব পাৰি আজিৰ পৰা 3 মাহ পূৰ্বে পঞ্চায়তৰ কৰ্মচাৰীয়ে গৃহ আবণ্টন হোৱাৰ কথা স্বীকাৰ কৰা যদিও কিন্তু আশ্চৰ্যজনক কথা যে পঞ্চায়তৰ কৰ্মচাৰীয়ে আজি দিম কালি দিম বুলি কৈ গৃহ নিৰ্মাণ নকৰাকৈ দিন অতিবাহিত কৰি আছে অৱহেলাত ভুক্তভোগী হিতাধিকাৰীসকলে নথিপত্ৰ উলিয়াওঁতে পোহৰলৈ আহে যে এই গৃহবোৰ জব কাৰ্ড এই গৃহবোৰ তেওঁলোকৰ গৃহ বেলেগৰ জব কাৰ্ড ব্যৱহাৰ কৰি হুমুলি ধন আত্মসাৎ কৰা দেখা গৈছে স্যাৰ MG আণ্ডাৰগ্ৰাউণ্ডৰ ওপৰত মই দুহামান কথা ক'ব বিচাৰোঁ কিয়নো মোৰ সমষ্টিটো এটা গৰাখহনীয়া অঞ্চল ইয়াত MG আণ্ডাৰগ্ৰাউণ্ডৰ জৰিয়তে আপোনাৰ জিঅ' বেগ আৰু ৰিং বান্ধৰ কাম হৈছিলে এইটো 2017-18 বৰ্ষলৈকে হৈছিলে কিন্তু স্যাৰ অতি গুৰুত্বপূৰ্ণ কথা হ'ল মোৰ সমষ্টিত হিয়ালমাৰী ষ্টেট ডিছপেঞ্চাৰী এখন আছে যাৰ পিছফালে এটা বিল আছে এই বিলটোৰ আগতে আপোনাৰ যি ব্ৰহ্মপুত্ৰ আছিলে ব্ৰহ্মপুত্ৰৰ লগত সংযুক্ত আছিলে কিন্তু 2 বছৰ আগত মঠৰি হোৱাৰ পিছত এই বিলটো বন্ধ হৈ যায় যদিও
এই যেতিয়া বাৰিষা ছিজন আহে তেতিয়া বিলৰ পানী বেছি হৈ এই যিটো শিয়ালমাৰী ষ্টেট ডিছপেঞ্চেৰী আছে তাৰ পিছফালে খহনীয়া কৰে। যেতিয়া MGNDৰ স্কিম আছিলে জিঅ' বেগ বা আপোনাৰ ৰিং বান আছিলে তেতিয়া আমি এইবোৰ বন্ধ কৰিব পৰা এটা সুবিধা আছিলে, কিন্তু এতিয়া বন্ধ এইবোৰ আঁচনি বন্ধ হোৱাৰ কাৰণে এই আপোনাৰ এই এৰিয়াটো মই কোনো সুবিধা কৰিব পৰা নাই। আৰু এটা লাইন মই MLA হোৱাৰ অনুৰোধ কৰিলো 1 মিনিট ছাৰ। মই MLA হোৱাৰ পিছত ছাৰ এই জেগাত গৰাখহনীয়া হৈছিলে, মই নিজে গৈছিলো, মোক মাতাৰ পিছত ছাৰ মোৰ সন্মুখতে এটা ঘৰ খহি গ'ল ছাৰ। কিবা ব্যৱস্থা লোৱাৰ কাৰণে কিবা থাকিলে লিখি দিব। মাননীয় অধ্যক্ষ মহোদয় 3 মিনিট 3.5 মিনিট ছ'চিয়েল ৱেলফেয়াৰত মই নকওঁ, তাতেও মোৰ এমেণ্ডমেণ্ট আছে নকওঁ, কাইণ্ডলি সেই টাইমটো ইয়াত দি দিয়ক ছাৰ, 6 মিনিট কৰি দিয়ক মাননীয় অধ্যক্ষ মহোদয়। 4 মিনিটত তেতিয়া 5 মিনিটত শেষ হ'ব আপোনাৰ, সেইকাৰণে 4 মিনিটত চেষ্টা কৰক ছাৰ। সময় কম কাৰণে মই মাত্ৰ 2টা ইছ্যুতহে আলোকপাত কৰিম। এটা হ'ল বাঘবৰ বজাৰ সম্পৰ্কীয়। আগতেও মই ইয়াত কৈছোঁ এই বাঘবৰ বজাৰ 2001-02 চনত টেণ্ডাৰ হৈছিলে 11,75,000 টকাত, আৰু 2001-02 চনৰ পৰা 2021-22 চনলৈ বাঘবৰ বজাৰটো টেণ্ডাৰ নহ'ল, প্ৰাইভেটলি চলি থাকিলে। অৰ্থাৎ 20 বছৰত 11,75,000কেও যদি ধৰোঁ 2,35,00,000 টকা ৰেভিনিউ লছ কৰিলে অসম চৰকাৰে। নিয়মতে বেছি হ'ব, এই বছৰ 11,75,000 হ'লেও অহা বছৰ 13 লাখ হ'ব, তাৰ পিছৰ বছৰ 15 লাখ হ'ব। মিনিমাম 11,75,000 ধৰিলেও 2,35,00,000 টকা ৰেভিনিউ লছ হ'ল। আৰু এই বছৰ পিটিশ্যন কমিটিয়ে এটা গোচৰ লোৱাৰ পিছত মন্দিয়া আঞ্চলিক পঞ্চায়তে তাত মাটি কিনি চৰকাৰী বজাৰ এখন আৰম্ভ কৰিলে। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, দুৰ্ভাগ্যজনক কথা হ'ল যে এই চৰকাৰী বজাৰখন আৰম্ভ কৰাৰ পিছতো ব্যক্তিগত বজাৰখন চলি থাকিলে। কেনেকৈ চলি থাকিবলৈ পালে? দি ডিষ্টেন্স ইজ হাৰ্ডলি 1.5 কিলোমিটাৰ। এতিয়া গৰু বজাৰ চলিবলৈ লাইচেন্স লাগে। প্ৰাইভেট বজাৰখনত লাইচেন্স কোনে দিলে মই প্ৰশ্ন কৰিছিলোঁ, মন্ত্ৰীয়ে উত্তৰ দিলে নো চাচ লাইচেন্স ইজ ইছ্যুড। কিন্তু মাননীয় অধ্যক্ষ মহোদয়, মই ইয়াতে নাম্বাৰ গাই দিছোঁ। 3 আগষ্ট 2022 নাম্বাৰ DDC অফ বৰপেটা ইছ্যু কৰা চিঠি নাম্বাৰ BDD 610-2014 হাটঘাট ফিচাৰী এটচেট্ৰা 447 এই নিৰ্দেশ মৰ্মে প্ৰাইভেট বজাৰখনক লাইচেন্স দিলে। 20 বছৰত প্ৰায় 3-4 কোটি টকা আমি ৰাজহ হেৰুৱালো। এইবাৰ আঞ্চলিক পঞ্চায়তে চৰকাৰী বজাৰখন আৰম্ভ কৰিছে, আৰু সেই চৰকাৰী বজাৰখনক হেম্পাৰ কৰি প্ৰাইভেট বজাৰখন চলাবলৈ লাইচেন্স দিয়া হ'ল। এইটো নাম্বাৰ মই লেখ কৰিম মাননীয় অধ্যক্ষ মহোদয়। আৰু আপোনাৰ সেই প্ৰাইভেট বজাৰখনত গৰু বজাৰ চলাবলৈ লাইচেন্স দিয়াৰ পিছত ADC বৰপেটাই তাত ভেটেনেৰী ডক্টৰ নিয়োগ কৰিলে, আৰু তেওঁলোকে যে লাইচেন্স পাইছে এইটো এটা কোৰ্টৰ অৰ্ডাৰতো ৰিফ্লেক্ট হৈছে যে সেই প্ৰাইভেট গৰু বজাৰখনক লাইচেন্স দিয়া হৈছে। এতিয়া কথা হ'ল মাননীয় অধ্যক্ষ মহোদয়, যে লাইচেন্স দিয়াৰ পিছত হাউ দি ৰিপ্লাই কুড বি দ্যাট দি নো লাইচেন্স ৱাজ ইছ্যুড। Deputy Commissioner can Deputy Commissioner act independent of the CO Zilla Parishad or the PNRD? PNRDৰ সন্মতি নোহোৱাকে, কনসেন্ট নোহোৱাকে তেওঁ দিব পাৰে নেকি? যদি দিব পাৰে, এটা হাই তদন্ত, উচ্চ লেভেলৰ তদন্ত হ'ব লাগে, কাৰণ এই প্ৰাইভেট পাৰ্টিক কোন কোন বিষয়াই আজি উচতনি দি আছে, তেওঁলোকক সহায় কৰি আছে। আমি অলৰেডি 3 কোটি টকা ৰেভিনিউ লছ কৰিলো। আজি মাননীয় অধ্যক্ষ মহোদয়, এই উত্তৰবোৰ আপুনিও মাননীয় মন্ত্ৰী অধ্যক্ষ মহোদয়ৰ জনাইছো, হাউ দিছ ইৰেছপন্সিবল ৰিপ্লাই কেন কাম ফ্ৰম ইউৰ অফিচাৰ। CO জিলা পৰিষদে কেনেকৈ কয় মই লাইচেন্স দিয়া নাই? হি ইজ এৱাৰ। 2 নম্বৰ, এই বজাৰখনৰ মাটি
কিনাৰ মাটিটো কিনিলে এতিয়া NOC লাগে সেল ডিডৰ কাৰণে আজি আত্মা পাৰ হৈ গ'ল আফটাৰ ওৱান অৰ দি আদাৰ প্ৰিটেক্সট মাটিৰ আজিলৈ বিক্ৰীৰ পাৰমিশনে দিয়া নহ'ল so there is a big coterie there is a big gang যি গ্যাঙে এই প্ৰাইভেট বজাৰখনক সহায় কৰি আছে গভৰ্ণমেণ্ট ৰেভিনিউ লছ কৰি আছে আৰু মই মাননীয় মন্ত্ৰী মহোদয়ৰ গেটাৰতে জনাব খোজো যে এই বিষয়টো পিটিশন কমিটিয়ে লৈছিলে আপোনালোকৰ বিজেপিৰ এজন সদস্যই কমপ্লেইন দিয়ে কাৰণে আৰু এটি মই খুব ভাল পাইছিলো তাৰ পিছতো কেনেকে এই গ্যাংটোৱে ইমান কোটি কোটি টকা লোকসান কৰিব পাৰে প্ৰাইভেট বজাৰক সহায় কৰিব পাৰে মই আপোনাক অনুৰোধ কৰিছো কঠোৰতকৈ কঠোৰতম ব্যৱস্থা লওক 2 নম্বৰ মাননীয় অধ্যক্ষ মহোদয় হৈছে স্যার আপুনি জাস্ট পইণ্টখিনি কৈ দিয়ক প্লিজ আপুনি পইণ্টখিনি কৈ দিয়ক সময় নাই সময়ৰ কথা দুটা বিষয় টেক আপ কৰিছে টকা যে ৰেভিনিউ লছ হ'ল এই বিষয়ে সিএম ভিজিলেন্সৰ কমপ্লেইন দিয়া হৈছে ঠিক আছে ইনকোয়ারি হোৱা নাই কি ডাঙৰ শক্তি ইয়াৰ আৰত আছে স্যার 12 বাজি গ'ল এটা পইণ্ট আমাৰ স্যার 15 ফাইনেন্স পইণ্টটো আপুনি ৰেজ কৰি দিয়ক না 15 ফাইনেন্সৰ গাইডলাইন মতে আনটাইড ফাণ্ডৰ ব্যৱহাৰৰ কাৰণে ইয়াত লিখা আছে the location specific felt need আটাইতকৈ ডাঙৰ কথা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কৈছে যেটো জায়গাত যেটো দৰকাৰ আৰু কিছু ইয়াতে এক্সাম্পল দি দিছে কিন্তু স্যার আমাৰ বৰপেটাত এই আনটাইড ফাণ্ডৰ পৰা টাইট ফাণ্ড আমি নিজৰ ইচ্ছামতে নোৱাৰো আনটাইড ফাণ্ডৰ পৰা ৰাস্তা ঘাট বনাব নিদিয়ে আনটাইড ফাণ্ডৰ পৰা আনসোচিয়েল কৰিব নোৱাৰে মোৰ মন্দিয়া মডেল স্কুল মন্দিয়া হস্পিটাল ধন্যবাদ কিন্তু আনটাইড ফাণ্ড what is this how the CEO Zilla Parishad can go against the guidelines of this this is local felt last speaker যত যেটো প্ৰয়োজন হয় হেতুৱে ধন্যবাদ গতিকে মাননীয় মন্ত্ৰী মহোদয় আপনার বিষয়াসকলে এইদৰে যাতে ময়মতালি কৰিব নোৱাৰে দে শুড গো বাই দিস গাইডলাইন ইট ইজ দি লুক থ্যাংক ইউ প্লিজ সিট ডাউন এইখিনি ব্যৱস্থা ল'ব বুলি মই অনুৰোধ জনালো শ্ৰদ্ধেয় অধ্যক্ষ মহোদয় খুব খৰতকীয়াকৈ ক'বলগীয়া হৈছে PMAY গ্ৰামীণ এইটো ৰূপায়ণৰ ক্ষেত্ৰত গোটেই ভাৰতবৰ্ষৰ ৰাজ্যবিলাকৰ ভিতৰত অসমখন হ'ল একেবাৰে তলত লোয়েষ্ট একেবাৰে গোটেই ভাৰতবৰ্ষৰ 34খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত তো যাৰ পৰিণতিত কি কৰিবলগীয়া হৈছে য'ত কেন্দ্ৰীয় চৰকাৰে আমাক PMAY ঘৰৰ কাৰণে পইচা দি আছে তাত আমাৰ অসমৰ মুখ্যমন্ত্ৰী আৱাস যোজনা ঘোষণা কৰিবলগীয়া হৈছে এটা এটা ডাঙৰ ব্যৰ্থতা আৰু সেইকাৰণে য'ত আমাক এতিয়ালৈকে 20,47,700টা ঘৰ অনুমোদন দিছে তাত কেৱল 8,19,662টা ঘৰ নিৰ্মাণ কৰা হৈছে বাকিখিনি ঘৰ অতি সোনকালে নিৰ্মাণ কৰিব লাগে আৰু বহুত মানুহৰ নাম থাকি গৈছে গতিকে অতি সোনকালে অসমত PMAY ঘৰৰ কাৰণে জিঅ' টেগ কৰাৰ পুনৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিব লাগে এইটো হ'ল মোৰ প্ৰথম কথা দ্বিতীয় কথাটো হ'ল এনৰেগাত 100 দিনৰ যি কাম দিয়াৰ ব্যৱস্থা সেই 100 দিনৰ কাম দিয়াৰ ব্যৱস্থাটো এতিয়া একদম 100% প্ৰশাসনত পৰিণত হৈ গ'ল 2019-20 বৰ্ষত আমাৰ 29,979টা পৰিয়ালকহে 100 দিনৰ কাম দিছে 20-21 বৰ্ষত 71,699টাক 21-22 বৰ্ষত 52,202টাক আৰু 2022-23 বৰ্ষত কেৱল 4,200টা পৰিয়ালকহে 100 দিনৰ কাম দিছে এইটো অসমৰ ইকনমিক সাৰ্ভেত অতি স্পষ্টকৈ লিখা আছে এই ক্ষেত্ৰত এনৰেগাৰ কাম দিয়াৰ ক্ষেত্ৰত অসম গোটেই ভাৰতবৰ্ষৰ ৰাজ্যবিলাকৰ ভিতৰত তলফালৰ পৰা 5 নম্বৰ অধ্যক্ষ মহোদয় তলফালৰ পৰা 5 নম্বৰ 2022-23 বৰ্ষত যিমান মানুহে কাম বিচাৰিছিলে কাম বিচৰা মানুহবিলাকে কাম পোৱাৰ এভাৰেজ পৰিমাণটো হ'ল 33 ডেজ মাত্ৰ 33 ডেজ মাত্ৰ 33 দিন আনহাতে নিবনুৱা ভাত্তা এইটোতে একেবাৰে 0 2020-21 চনত 0 21-22 0 আৰু 22-23 0 নিবনুৱা ভাত্তা অসমত দিয়া হোৱা নাই আমাৰ যেটো বৃদ্ধ পেঞ্চনৰ ক্ষেত্ৰত অসমে কি কৰিছে কেন্দ্ৰীয় চৰকাৰৰ 200 টকা আৰু অসমে নিজৰ কুশল কোঁৱৰ পেঞ্চন আঁচনিৰ পৰা 300 টকা এইটো 60 পৰা 80 বছৰৰ ভিতৰৰ মানুহবিলাকক দি আছে অথচ বাহিৰৰ ৰাজ্যবিলাকত আমি দেখিছো যে হাৰিয়ানাত 2,750 টকা বৃদ্ধ পেঞ্চন কিন্তু আমাৰ ইয়াত কিন্তু সেই বৃদ্ধ পেঞ্চনৰ পৰিমাণ অসম চৰকাৰৰ কেৱল 300 আৰু কেন্দ্ৰীয় চৰকাৰৰ কেৱল 200 গতিকে বৃদ্ধ পেঞ্চনৰ যেটো পৰিমাণ সেই পৰিমাণটো বৃদ্ধি কৰিবৰ কাৰণে মই চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছো
ঠিক তেনেকৈ আজি বিধৱা পেঞ্চনৰ ক্ষেত্ৰতো এতিয়া বিধৱা পেঞ্চনটো আল্টিমেটলি মাৰিয়ে পেলাব খুজিছে, অৰুণোদয় আঁচনিলৈ লৈ যাব খুজিছে, কিন্তু অৰুণোদয় আঁচনিটো সদায় চলি থকা আঁচনি নহয়, গতিকে বিধৱা পেঞ্চনৰ নিৰ্দিষ্ট ব্যৱস্থা কৰিব লাগে বুলি হাৰিয়ানাত 1800 টকাকৈ বৃদ্ধ পেঞ্চন দিয়ে, কি বিধৱা পেঞ্চন দিয়ে, উত্তৰাখণ্ডত 1500 টকাকৈ দিয়ে, দিল্লীত 2500 টকাকৈ দিয়ে, আমাৰ ইয়াত কিন্তু দিছিলে 300 টকাকৈ, তাকো সেইটো স্কিম লাহে লাহে মাৰিবৰ কাৰণে এতিয়া অৰুণোদয়ত ভৰাই দিব খুজিছে। আনহাতে পঞ্চায়তৰ প্ৰেচিডেণ্ট, ভাইচ প্ৰেচিডেণ্ট, কাউন্সিলৰ, ৱাৰ্ড মেম্বাৰ তেওঁলোকৰ যিটো দৰমহা, প্ৰেচিডেণ্টৰ দৰমহা 5000, ভাইচ প্ৰেচিডেণ্টৰ দৰমহা 3000, কাউন্সিলৰ দৰমহা 2500, ৱাৰ্ড মেম্বাৰ দৰমহা 1500, এইটো বঢ়াব লাগে অধ্যক্ষ মহোদয়। আৰু 26652 জন ইলেক্টেড ৰিপ্ৰেজেণ্টেটিভৰ এতিয়ালৈকে 43 মাহৰ যিটো প্ৰিভিয়াছ যিটো পইচা পাবলৈ বাকী আছিলে, তেওঁলোকৰ ৰেমুনাৰেশ্যন পাবলৈ বাকী আছিলে, এইটো দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি মই দাবী উত্থাপন কৰিছোঁ। আনহাতে গ্ৰাম পঞ্চায়তৰ যিসকল চাকৰিয়াল তেওঁলোক কণ্টেকচুৱেল গাঁও পঞ্চায়তৰ চাকৰিয়ালসকল, যেনেকৈ ধৰক GPC গ্ৰাম পঞ্চায়ত কোৰ্ডিনেটৰ দৰমহা মাত্ৰ 15000, গ্ৰাম ৰোজগাৰ সহায়ক GRS তেওঁলোকৰ দৰমহা 15000, এক্ৰিডিটেড ইঞ্জিনিয়াৰ দৰমহা 18000ৰ পৰা 22000 টকা, কম্পিউটাৰ এছিষ্টেণ্ট তেওঁলোকৰ দৰমহা 15000, এই আটাইবিলাকক কণ্টেকচুৱেল কৰি ৰখা হৈছে। অতি সোনকালে তেওঁলোকক মানে নিয়মীয়াকৰণৰ ব্যৱস্থা কৰিব লাগে। আৰু গোটেই অসমত ছেক্ৰেটাৰী, পঞ্চায়ত ছেক্ৰেটাৰীৰ সংখ্যা আধা মানহে আছে, সেইটো অতি সোনকালে পূৰণ কৰাৰ ব্যৱস্থা কৰিব লাগে। আৰু কম্পিউটাৰ এছিষ্টেণ্টটো অত্যন্ত কম আছে। অধ্যক্ষ মহোদয়, আমি দেখিছোঁ যে আজিকালি এনৰেগাত আচলতে কাম একেবাৰে নহয়, এনৰেগাটো মাৰি পেলালে অসমত। এনৰেগাত আচলতে 90% ঠাইত শ্ৰমিকেৰে কাম নহয়, ট্ৰেক্টৰ আৰু ডাম্পাৰে কাম চলে। 2021 চনৰ পাছত আচলতে ৰাস্তাৰ মেৰামতিৰ কাম, আগতে ৰাস্তাবিলাক যে পকীকৰণ কৰিছিলে সেইটো বন্ধ হৈ গ'ল, এতিয়া আৰম্ভ কৰিম কৈ আছে, কেতিয়াৰ পৰা কৰিব সেইটো অতি সোনকালে কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এনৰেগাৰ অধীনতে আচলতে আমি বহুত ৰাস্তা বনাই পেলাব পাৰিলোহেঁতেন, কিন্তু এই কামটো কৰা হোৱা নাই। তো আনহাতে সময়মতে মেটেৰিয়েলৰ পইচা দিয়া নাই। মেটেৰিয়েল 2021-22 বৰ্ষৰ মেটেৰিয়েলৰ পইচা 1 পইচাও অসমত দিয়া নাই, যাৰ ফলস্বৰূপে এই যে মেটেৰিয়েলছৰ পইচা নিদিয়াৰ কাৰণে গোটেই কামবিলাক বন্ধ হৈ গৈছে। এতিয়া একেবাৰে অৱস্থা বেয়া এনৰেগাৰ কাম, গতিকে এইটো কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মোৰ শেষৰ কথাটো হ'ল অধ্যক্ষ মহোদয়, যে PMAY যিটো ঘৰ, PMAY ঘৰত যিটো পইচা দিয়ে, সেই পইচাটোৰে এতিয়া আচলতে যিমান ডাঙৰ ঘৰ 18 ফুট আৰু 25 ফুটৰ যিটো ঘৰ বনাবলৈ দিছে, এই ঘৰটো এতিয়া নহয়। সাংঘাতিক ধৰণে মূল্য বৃদ্ধি হৈ গ'ল, ৰড, চিমেণ্ট, ইটা এইবিলাকৰ দাম বাঢ়ি গ'ল। গতিকে এতিয়া আমাৰ অঞ্চলবিলাকত, মোৰ নিজৰ সমষ্টিতে এতিয়া এটা PMAY ঘৰ আচলতে 18 ফুট 25 ফুটৰ পৰিৱৰ্তে 15 ফুট 22 ফুট বনাই আছে, সৰু কৰিবলগীয়া হৈছে। গতিকে অতি সোনকালে PMAY ঘৰৰ যিটো দাম, সেই দামটো সেইটো বঢ়াব লাগে। আৰু লেট্ৰিন নিৰ্মাণৰ ক্ষেত্ৰতো মোৰ লাষ্ট এইটো এটা বাক্য, লেট্ৰিন নিৰ্মাণৰ ক্ষেত্ৰতো যিটো 12500 টকা দি আছে, কোনো পধ্যে এটা লেট্ৰিন কোনো পধ্যে এই ইমান কম পইচাৰে কেতিয়াও নিৰ্মাণ অসম্ভৱ কথা। গতিকে ইটাৰ দাম বাঢ়িলে, চিমেণ্টৰ দাম বাঢ়িলে, ৰডৰ দাম বাঢ়িলে, গতিকে এইবিলাকৰ দাম অতি সোনকালে বৃদ্ধি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অতি কমেও এটা লেট্ৰিনৰ কাৰণে অন্ততঃ 50,000 টকাৰ ব্যৱস্থা কৰিব লাগে। ধন্যবাদ। অনাৰেবল মিনিষ্টাৰ, ৰিপ্লাই। 20 মিনিট মানত কৰি দিয়ক আপুনি ৰিপ্লাইটো। কিমান মিনিট? 20 মিনিট মান নালাগে, এতিয়া নহ'ব, টাইম নাই। অধ্যক্ষ ডাঙৰীয়া, মই যি প্ৰস্তাৱ আনিছিলোঁ, যে মই প্ৰস্তাৱ আনিছিলোঁ, আপোনালোকৰ পৰাই বিচাৰি আছে, ডাইৰেক্ট দিব নোৱাৰে আপুনি, তেওঁক দিব লাগিব। মই প্ৰস্তাৱ আনিছিলোঁ অধ্যক্ষ ডাঙৰীয়া, 2024 চনৰ 31 মাৰ্চত শেষ হ'বলগীয়া বছৰটোৰ কালছোৱাত ভাৰপ্ৰাপ্ত মন্ত্ৰীক 8,73,678.45 লাখ টকা মঞ্জুৰ কৰিব লাগে। আৰু মই এইখিনি প্ৰস্তাৱ এইকাৰণে আনিছিলোঁ যে আমাৰ আজি প্ৰতিগৰাকী বিধায়কে, আৰু বিশেষকৈ আমাৰ সুজামুদ্দিন লস্কৰ, মৃণাল শইকীয়া, বিশ্বজিৎ ফুকন, নিজামুদ্দিন চৌধুৰী, সুশান্ত বুঢ়াগোহাঁই, আমাৰ দিগন্ত কলিতা, জাকিৰ হুছেইন, পৃথ্বীৰাজ ৰাভা, তেৰজ গোৱালা, নুৰুল হুদা, গণেশ লিম্বু, গোবিন্দ বসুমতাৰী, চৰণ বড়ো, প্ৰদীপ চৰকাৰ, মনোৰঞ্জন তালুকদাৰ, ডক্টৰ আসিফ মহম্মদ নাজিৰ, চেয়াৰমান আলী আহমেদ আৰু অখিল গগৈ, এইসকলে যিসকলে বক্তব্য ৰাখিছে, আৰু সেই বক্তব্যৰ ভিতৰত যিসকলে আমাৰ বিৰোধী অনা
যি কৰ্তন প্ৰস্তাৱক বিৰোধিতা কৰিছে তেওঁলোকক মই সমৰ্থন জনাইছোঁ আৰু যিসকলে কৰ্তন প্ৰস্তাৱ আনিছে তেওঁলোককো মই সমৰ্থন জনাইছোঁ কিন্তু মই এটি কথা দুখেৰে ক'বলৈ বিচাৰিছোঁ যে আপোনালোকে প্ৰত্যেকগৰাকীয়ে গ্ৰাম্য উন্নয়নৰ কথা কৈছে PMYৰ কথা কৈছে MGNREGAৰ কথা কৈছে কিন্তু আপোনালোকে ইয়াতে দেখিছোঁ আমাৰ কংগ্ৰেছ দলৰে হওক বা UDFৰে হওক বা CPIMৰে হওক বা অখিল গগৈয়ে হওক বা শ্বেৰমান আলী আহমেদে হওক তেওঁলোকে প্ৰতিগৰাকী লিখিছে এনেকুৱাকৈ যে 97 নম্বৰ মঞ্জুৰিৰ বাবে দাবীৰ 8,73,678.45 লাখ টকা হ্ৰাস কৰা হওক আৰু হ্ৰাস কৰা হওক কি বুলি লিখিছে এটকালৈ হ্ৰাস কৰা হওক ময়ো বিধানসভাত বিৰোধী দলৰ সদস্য আছিলোঁ 2011 চনত আমি কৈছিলোঁ যে 100 টকা হ্ৰাস কৰা হওক কাৰণ সেইটো এজ এ টোকেন যাতে ডিবেটত যাতে অংশগ্ৰহণ কৰিব পাৰোঁ আজি এইখিনি কথা অসমৰ বহু মানুহে গম পাই মোক বহুতে মেছেজ দি আছে যে বিৰোধীয়ে PMI ঘৰ কৰিব নিদিয়ে নেকি ছাৰ যে বিৰোধীয়ে MGNREGAৰ ঘৰ কৰিব নিদিয়ে নেকি কাৰণ কিয় তেওঁলোকে আপোনাৰ 8,83,73,000 টকাটো এটকা কৰিব দিছে কথাটোনো কি গতিকে আপোনালোকে ইপিনে গ্ৰাম্য উন্নয়নৰ কথা কয় আৰু আপোনালোকে ইপিনে কৈছে কি এই টকাটো সমুদায় টকা নোহোৱা কৰি মাত্ৰ এটকা দিব দিছে গ্ৰাম্য উন্নয়নৰ কাৰণে আমি যেতিয়া বিৰোধীত আছিলোঁ আমি এজ এ টোকেন হিচাপে কৈছিলোঁ যে 100 টকা হ্ৰাস কৰক আৰু লগতে চৰকাৰক আমি পৰামৰ্শ দিছিলোঁ কিন্তু মই এটকালৈ আনি পেলাই পৰামৰ্শনো কি দিম মই যদি এটকা কৰোঁ পৰামৰ্শ দিয়াটো মোৰ নৈতিক অধিকাৰ নাথাকে মই 100 টকা হ্ৰাস কৰাৰ পিছত পৰামৰ্শ দিব পাৰোঁ গতিকে এনেকুৱাকৈ যদি আপোনালোকে কৰ্তন প্ৰস্তাৱ আনে তেতিয়াহ'লে মানুহে বেয়া পাব কাৰণ কিয় তেতিয়া আমাৰ কাম কৰাৰ মানসিকতাটো হেৰাই যাব এটা বিভিন্ন বিষয় আহিছে না রিপ্লাই দি আছে আপনি শুনকচোন আরে রিপ্লাই দি আছে আপুনি বহক আরে সব কথা এনেকুৱা কৈ থাকিব নালাগে হ'ব আপোনালোকে মুঠতে মিনিষ্টাৰ আপোনালোকে পঞ্চায়তত মাত্ৰ 1 টকা ধৰিব দিছে লাখ 73,000 টকাটো কমাই পেলাই বিৰোধীয়ে মাত্ৰ 1 টকা কৰিব দিছে আজি অসমৰ ৰাইজক মই ইয়াৰ পৰাই জনালো এই কথাষাৰ এইবোৰত কিয় লাগি যায় উত্তৰ দি আছে ন মিনিষ্টাৰ হেজ ৰাইট টু এনসাৰ আজি এনসাৰ দি আছে আপোনালোকে বহিল আনিব বিচাৰিছে বেলেগৰ আনিব বিচাৰিছে ৰিপ্লাই দি আছে মন্ত্ৰী ডাঙৰীয়াই যদি রিপ্লাই না লাগে আমি সোশ্যাল ওয়েলফেয়ারত গুছি যাও যদি রিপ্লাই না লাগে সোশ্যাল ওয়েলফেয়ারত গুছি যাও আমি এটো মন্ত্ৰীয়ে ক'ব নোৱাৰে রিপ্লাই না লাগিলে মই প্লিজ সকলো বিৰোধী থাকে এনেকৈ আনিছিল সদনৰ যিটো নিয়ম এটো ফৰমেট এসেম্বলি ফৰমেট এই কথাটো ভিতৰত নিয়মটো রিপ্লাই দি আছে বহুত মতে আনিছে এসেম্বলি ফৰমেট এমাউন্টের বিতর্ক জানাটো মন্ত্ৰীয়ে ভাল হোৱা নাই সবৰে অধিকাৰ আছে সময় মোচন অনারেবল শ্ৰী হাফিজ বশিৰ আহমেদ আৰু তেখেতৰ সহযোগীসকলে উঠাই ল'বনে মুভটো যেটো কাৰ্ডমোচন আনিছে মই পাছ কৰোঁ অনারেবল মিনিষ্টাৰ আপুনি বহক এনসাৰ নালাগে আপুনি বহক মই এতিয়া মোচন আনি আছো সময় নাই আপোনালোকে মুভে কৰা নাই আপোনালোকে মুভে কৰা নাই মই মুভ কৰা সকলক অনুৰোধ কৰি আপুনি কাৰ্ডমোচন আপুনি বহক আপুনি কৈছিলে প্লিজ নো আর্গুমেন্ট প্লিজ সো অনারেবল হাফিজ বশিৰ আহমেদ ডাঙৰীয়া আৰু তেখেতৰ সহযোগীসকল আপোনালোকতো ৰিপ্লাই নালাগে তো উত্তৰটো দিবলৈ দিয়ক ন সদায় কিয় ৰিপ্লাই দিয়াৰ অধিকাৰ আপোনাৰ নাই নহয় মন্ত্ৰীৰ আছে মন্ত্ৰী দিব ৰিপ্লাই তো আপুনি কিয় সেইটো ক্ষুদ্ৰ অক্ষুদ্ৰ আপুনি কেনেকৈ ক'ব আৰে মোক ক'ব নোৱাৰে নহয় মই এইটো কিবা চাম নেকি মই কিবা don't argue with this speaker. Why this kind of money thing always you are doing here? এটা honorable সদনত স্পিকাৰ যেতিয়া হাউসখন চলাই থাকে
স্পিকাৰৰ ৰোলটো হ'ল কি হাউচখন চলাব, এইফালৰ পৰা প্ৰশ্ন কৰিব, এইফালৰ পৰা উত্তৰ দিব। ইয়াত স্পিকাৰৰ কোনো এনচাৰ দিবলগীয়াটো নাই। মন্ত্ৰী ডাঙৰে উত্তৰ দিছে, তথ্য যদি কিবা আছে আপোনালোকে লিখিত আকৌ কিবা এটা কৰক। গতিকে সদায় ইয়াত কাউণ্টাৰ আৰ্গুমেণ্ট কিবা কিবি এতিয়াই লাগে। আপোনাৰ তাত লিখা কি আছে তথ্য দিয়ক মোক, আপোনাৰ কাৰেক্ট তথ্যটো দিয়ক মোক। আপুনি স্পিকাৰক কি একুজ কৰি আছে মই নাজানো, আপোনালোকে চবে কি ধৰণৰ কথা পাতিলে। মোক এতিয়া আপুনি এতিয়াই কাৰেক্ট তথ্যটো দিয়ক। যদি এইটো ষ্টাইলত চলিব লাগে হাউচ, প্লিজ ছাবমিট মি, মানে আপোনাৰ হাতত কি তথ্য আছে দিয়ক। মই এই ষ্টাইলতে চলাম, মই এই ষ্টাইলতে চলাম। নাই নাই, ইয়াতো এনচাৰ দিব মন্ত্ৰীয়ে, whether you are satisfied or not, it is up to you. পলিচিৰ ওপৰত মন্ত্ৰীয়ে কৈছে, আরে মন্ত্রী কৈ আছে ন, এটাই পলিসি হলে কি কৰিব, আপনি স্যাটিসফাইড নহয় ন ন সব আপনি স্যাটিসফাইড নহব পাৰে, উত্তৰটো উত্তৰেই হ'ব, চৰকাৰৰ তথ্যই হ'ব। আপুনি ভাল পায় বেয়া পায়, কোনটো কাম হ'ব নহব চৰকাৰে হিতুই লৈছে। কোনটো আরে কাট মোশন রেফারেশনতে উত্তর দিব, এটা কুৱেশ্যন আৱাৰ নহয় নহয়। ডন আৰ্গো স্পিকাৰে যেতিয়া কথা কয় এইটো কালচাৰ, অসমৰ কালচাৰ হিটো নেকি যে সদন কি বাহিৰত কি কবাত কি এইটোৰ লগত কোনো পাৰ্থক্য নাই। যেতিয়া স্পিকাৰে ডিচিশ্যন দিব সেইটো ফাইনেল ডিচিশ্যন। মই কৈছো তেখেতে ৰিপ্লাই দি আছে, তেখেতে ৰিপ্লাই দিব। আৰু কিবা যদি আছে পিছত আপোনালোকে তথ্য সহকাৰে যি কনচাৰ্ণ জাগাত দিব লাগে তাতে দিয়ক। আৰু যদি ৰিপ্লাই নালাগে মই কৈছো মোশনটো পাছ কৰো। ৰিপ্লাই দিব দিয়ক। মই এখন পাছে কৰি যাব লাগে আৰু কি আছে। অধ্যক্ষ ডাঙৰীয়া, যিহেতু আমাৰ সন্মানীয় সদস্যসকলে MGNৰেগাৰ কথা কৈছে যে MGNৰেগাৰ একেবাৰে ব্যৰ্থ হৈছে, বিভিন্ন ধৰণৰ কথা আনিছে, কিন্তু আপোনাক অধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে মই সদস্য জনাব বিচাৰিছোঁ, আমাৰ 11-12 চনত আমাৰ কৰ্মদিন সৃষ্টি হৈছিলে 353.44 কোটি দিন। 12-13ত কৰ্মদিন সৃষ্টি হৈছিলে 314.4 কোটি দিন। 13-14ত কৰ্মদিন সৃষ্টি হৈছিলে 298.47 কোটি দিন। আৰু তেতিয়া মই বিৰোধী দলৰ সদস্য আছিলোঁ, মই এইখিনি জানো এইখিনি। 14-15 চনত কৰ্মদিন সৃষ্টি হৈছিলে 210.18 কোটি দিন। তাৰপিছত অধ্যক্ষ ডাঙৰীয়া 16 চনত যেতিয়া আমাৰ চৰকাৰ যেতিয়া আহিলে তেতিয়া কৰ্মদিন সৃষ্টি হ'ল 486 কোটি দিন। 16-17ত যেতিয়া আমাৰ চৰকাৰ হ'ল তেতিয়া কৰ্মদিন সৃষ্টি হ'ল 463.95 কোটি দিন। 17-18ত পুনৰ হ'ল 480.68 কোটি দিন। 18-19ত ই বাঢ়ি গৈ পেলাই পালেগৈ 532.47 কোটি দিন। তাৰপিছত আকৌ 19-20ত ই পালেগৈ 623.6 কোটি দিন। 20-21ত পালেগৈ 911.53 কোটি দিন। 21-22ত পালে 916.61 কোটি দিন। আৰু এতিয়া মাৰ্চ মাহত আমাৰ এতিয়াও হোৱা নাই, সম্পূৰ্ণ অহা নাই, কিন্তু এতিয়ালৈ 750 কোটি দিন আমি যোৱাকালিলৈ আমি যিটো আমাৰ ভাৰত চৰকাৰৰ হিচাপ সেই হিচাপত পাইছোঁ যে আমাৰ কৰ্মদিন বাঢ়ি গৈছে। অৰ্থাৎ যদি আমি পূৰ্বৰ পৰা যদি চাওঁ 2011-12ৰ পৰা যদি চাওঁ কৰ্মদিন প্ৰতি বছৰে বঢ়াই নহয় দুগুণলৈ ইয়াৰ ৰূপ পাইছে। গতিকে এইটোৱে প্ৰমাণ কৰিছে যে আমাৰ এই চৰকাৰখনৰ সুনিপুণতাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি কৰ্ম সৃষ্টি বা কৰ্ম সংস্কৃতি, এই সংস্কৃতিৰ বাবে আমাৰ জব কাৰ্ড হোল্ডাৰসকলে কাম পাবলৈ বাধ্য হৈছে। এইখিনিতে কৈছে যে 100 দিনৰ কথা কৈছে। এতিয়া 100 দিনৰ আমাৰ লিখা আছে, কিন্তু আমাৰ 100 দিনৰ যদি কথা কওঁ তেতিয়াহ'লে 100 দিনৰ কাৰণে ডিমাণ্ড কৰিব লাগিব। মই যেতিয়া অধ্যক্ষ ডাঙৰীয়া মইতো পঞ্চায়তৰ অফিচত যাওঁ, কাৰণ কিয় মই পঞ্চায়তৰ অফিচত গৈ পেলাই ৰিভিউ কৰোঁ, আৰু তাতে পঞ্চায়তৰ সচিবসকলক মই সুধোঁ যে 100 দিনৰ কাৰণে কোনোবাই ডিমাণ্ড দিছে নেকি, আৰু ডিমাণ্ড যদি দিছা মোক নামকেইটা দি দিবা আৰু ব্লকৰ জৰিয়তে কমিশ্যনাৰৰ ওচৰত পঠাবা।
কিন্তু আজি এই মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰা মোৰ 2 বছৰ হ'ব যে আজিলৈ কোনো এজন জব কাৰ্ডধাৰীয়ে 100 দিনৰ কামৰ কাৰণে ডিমাণ্ড মই আজিলৈ নাপালোঁ গতিকে ডিমাণ্ড যদি নিদিয়ে মই জোৰ জবস্তি ধৰি পেলাই জব কাৰ্ডধাৰীসকলক জোৰ জবস্তি কামত লগাব পাৰিম নেকি গতিকে কাম কৰাৰ কাৰণে তেওঁলোকৰ ডিমাণ্ড আহিব লাগিব গতিকে আজি এই এমজিএনৰেগাৰ জৰিয়তে আমি যিমানখিনি কৰিলোঁ আৰু আমি বুলি নহয় এইটো পূৰ্বৰ চৰকাৰে কৰিছে আৰু এই এমজিএনৰেগাৰ জৰিয়তে এতিয়ালৈ যেতিয়া আমাৰ ষ্টাৰ্ট হ'ল তেতিয়ালৈ আমি দেখিছোঁ 5,04,459টা স্কিম আমি সমগ্ৰ অসমত আমি লৈছিলোঁ গতিকে এইটো খুব ডাঙৰ এটা এছেট যে 5,04,459টা আমি স্কিম লৈছিলোঁ আৰু তাৰে ভিতৰত উপাধ্যক্ষ ডাঙৰীয়া আমি ইতিমধ্যে কমপ্লিট কৰিছোঁ 4,07,70টা স্কিম ইতিমধ্যে কমপ্লিটেড আৰু 1,03,742টা স্কিম এতিয়া অনগোয়িং হৈ আছে আমি সেইকাৰণে ভাৰত চৰকাৰে আমাক নিৰ্দেশ দিয়াৰ পিছত আমি নিৰ্দেশ দিছোঁ যে এই 1,03,742টা যি স্কিম চলি আছে সেইকেইটা স্কিমৰ কাম আগতে কৰক আৰু যিসমূহ পঞ্চায়তত 20টাতকৈ অধিক কাম চলি আছে আমি নতুন কাম নিদিয়াৰ সিদ্ধান্ত দিছোঁ ভাৰত চৰকাৰৰ গাইডলাইনৰ আণ্ডাৰত গতিকে এই আমি যদি চাওঁ আমাৰ 21-22 আৰু 22-23ত যদি আমি চাওঁ এমজিএনৰেগাত উপাধ্যক্ষ ডাঙৰীয়া আমি কাম দিছিলোঁ আমি 80,042টা আমি স্কিম আমি হাতত লৈছিলোঁ আৰু এই 80,042টা স্কিম হাতত লোৱাৰ পিছত আমি তাত কমপ্লিট কৰিছিলোঁ 13,427টাহে কাম আমি সম্পূৰ্ণ কৰিছোঁ গতিকে আমাৰ যদি ভাৰত চৰকাৰৰ গাইডলাইনৰ আধাৰত আমি কৈছোঁ যে আমি 20টা য'ত পঞ্চায়তত কাম চলি আছে তেওঁলোকৰ কাম পুনৰ দিব নালাগে তেওঁলোক কমপ্লিট কৰক নহ'লে এইখিনি কাম অনগোয়িং চলি থাকিলে আমাৰ অসমৰ কাৰণে এটা ৰেকৰ্ডটো দেখাত বেয়া দেখা যায় গতিকে এইটো এমজিএনৰেগা মই সন্দৰ্ভত মই ক'লোঁ আজি যদি আমি যদি পিএমৰ যদি কথা কওঁ প্ৰধানমন্ত্ৰী আৱাস যোজনা মোৰ দুখ লাগিছে আজি যে আজি খালি এজন নে দুজন আমাৰ ট্ৰেজাৰী বেঞ্চৰ বিধায়কে কৈছে কিন্তু আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি যি কৰ্ম সংস্কৃতি তেখেতে সৃষ্টি কৰিলে আৰু সেই কৰ্ম সংস্কৃতিৰ পিছত আমি দেখিছোঁ যে আমাৰ যিসকল আমাৰ এনে আপোনালোকে কৈ আছে যে আমাৰ পঞ্চায়তৰ ছেক্ৰেটাৰী কম আছে বুলি কৈ আছে জিআৰএছ জিপিচি কম আছে বুলি কৈ আছে কিন্তু আমাৰ সেই কম থকাৰ পিছতো আজি যদি এই প্ৰধানমন্ত্ৰী আৱাস যোজনা স্কিম যদি সফল কৰিছে তেতিয়াহ'লে পঞ্চায়তৰ প্ৰতিটো বিভাগৰ বিষয়া কৰ্মচাৰীসকলে সফল কৰিছে অৰ্থাৎ আমাৰ কৰ্মচাৰী নাই বুলি কৈ আছে বা আমিও কৈ আছোঁ যে আমাৰ ভেকেণ্ট আছে এতিয়া বহুত তাৰ পিছতো দিনে নিশাই কাম কৰি পেলাই 22টা মাহত সেই পঞ্চায়তৰ একেবাৰে প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ পৰা একেবাৰে গাঁও পঞ্চায়তৰ ছেক্ৰেটাৰী হৈ পেলাই জিআৰএছ জিপিচিয়ে এতিয়া 22 মাহত 5,04,000 ঘৰ ইতিমধ্যে কমপ্লিট কৰিবলৈ সক্ষম হৈছে মাত্ৰ 22 মাহত এইটো এটা ডাঙৰ এটা এচিভমেণ্ট আৰু এইটো একমাত্ৰ সক্ষম হৈছে এইকাৰণে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডে ওৱানৰ পৰা যে যিহেতু ভাৰত চৰকাৰে টকা দিছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই টকা দিছে গতিকে আমি ঘৰখিনি কাম আমি সম্পূৰ্ণ কৰিব লাগে আৰু যিহেতু আমি ইতিমধ্যে আমি 9,08,000 ঘৰ ইতিমধ্যে আমি কমপ্লিট কৰিছোঁ আৰু আপোনাক মই আনন্দৰে জনাবলৈ পাই সুখী হৈছোঁ বাকী 9,21,258টা ঘৰৰ কাম ইতিমধ্যে অনগোয়িং হৈ আছে আমি প্ৰচেষ্টা হাতত ৰাখিছোঁ মোৰ জিআৰএছ জিপিচি পঞ্চায়ত ছেক্ৰেটাৰী ব্লকৰ বিডিঅ'সকলে যি কষ্ট সহকাৰে কাম কৰি আছে আমি নিশ্চিত যে এই পঞ্চায়তৰ কৰ্মচাৰী বিষয়াসকলৰ তেওঁলোকৰ সহযোগত আমি টাৰ্গেট বান্ধি লৈছোঁ কোনটো মাহত কোনটো ব্লকে কিমান পঞ্চায়তে কিমানটা ঘৰ কমপ্লিট কৰিব লাগিব প্ৰতিটো জিলাত গৈ পেলাই ৰিভিউ কৰাতে তেওঁলোকক ব্লকসমূহক আমি টাৰ্গেট দিছোঁ যে আপুনি প্ৰতি মাহে ইমানটা ঘৰ কমপ্লিট কৰিলেহে আপোনাৰ এইখিনি কমপ্লিট কৰিব পাৰিব এই যাৰ কাৰণে আজি যেনেকুৱাকৈ আমি এচিভমেণ্ট পাইছোঁ যে আমি 5 লাখ যি আমি 4,000 আমি ঘৰ কমপ্লিট কৰিব পাৰিছোঁ আৰু বাকী যি আছে 9,21,000 ঘৰ নিশ্চিত ৰূপত আমি 2024 চনৰ আমি 31 মাৰ্চৰ আগে আগে আমি নিশ্চিত ৰূপে আমি কৰিব পাৰিম আৰু এইখিনি আমি যে কৰিব পাৰিলোঁ তাৰ কাৰণে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ বিভাগৰ সমূহ বিষয়া কৰ্মচাৰীসকলক মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু চিৰজীৱন তেওঁলোকৰ মই কৃতজ্ঞ হৈ থাকিম কাৰণ এনেকুৱা ৰিমাৰ্কেবল এচিভমেণ্ট বোধহয় এতিয়াই পাইছোঁ যে 22 মাহত 5 লাখ ঘৰ আমি সম্পূৰ্ণ কৰিব পাৰিছোঁ আজি
আজি আমাৰ আজি যিসমূহ আমাৰ ছেক্ৰেটাৰী আছে আমাৰ আছে 2197টা আছে আমি আগতে জনাইছোঁ আৰু ভেকেণ্ট আছে আমাৰ 1059টা ভেকেণ্ট আছে গতিকে এই ভেকেণ্ট থকাৰ পিছতো যে কাম আমাৰ ৰৈ থকা নাই উপাধ্যক্ষ ডাঙৰীয়া কামসমূহ আমি কাক কৰিব দিছোঁ যিহেতু নিউলি ৰিক্ৰুটেড আমাৰ টেক্স কালেক্টৰ আছে বহুত ডেকা ল'ৰা বিকম পাছ কৰা ল'ৰা টেক্স কালেক্টৰ আছে গ্ৰাম সেৱক সেৱিকাসকলক আমি ICGP ছেক্ৰেটাৰী হিচাপে আমি এংগেজ কৰি পেলাই কাম চলাই আছোঁ নহ'লে এই এচিভমেণ্ট নাপালোহেঁতেন তথাপি বাকী যিখিনি আমাৰ ভেকেণ্ট আছে ভেকেণ্টখিনিৰ কাৰণে আমি ইতিমধ্যে ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডক আমি জনাইছোঁ আৰু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডে কৈছে যে যিহেতু 4th গ্ৰেড 3rd গ্ৰেডৰ কেটাগৰী নহয় এইকেইটা পোষ্ট গতিকে এইকেইটা পোষ্টৰ কাৰণে সুকীয়াকৈ আমি পৰীক্ষা পাতিব লাগিব আৰু নিশ্চিত ৰূপত আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডে এইবাৰ এপ্ৰিলত এইখিনি ব্যৱস্থা ল'ম বুলি ইতিমধ্যে আমাক জনাইছে আৰু তাৰ পাছতো যে আমি এই ৰিমাৰ্কেবল এচিভমেণ্ট পাইছোঁ এইটো আমাৰ কাৰণে আচলতে এটা আনন্দৰ খবৰ ইয়াৰ উপৰি কিছুমান মানুহৰ আমি দেখিছোঁ উপাধ্যক্ষ ডাঙৰীয়া যে মানুহৰ লেণ্ডলেছ মানুহ আছে তেওঁলোকক আমি মাটিৰ আবণ্টন দিছোঁ আৰু কিছুমানক কৈছোঁ কি আমি ক্লাষ্টাৰ বনাইছোঁ আমাৰ অলপ আগতে আমাৰ 8টা ক্লাষ্টাৰ আমাৰ মৃণাল চুকী ডাঙৰীয়াই কৈছে 8টা ঘৰৰ ক্লাষ্টাৰ কৰিছে ঠিক তেনেকুৱা আমাৰ বিধায়কসকলে আমি এতিয়া হাইলাকান্দিত ক্লাষ্টাৰ কৰিছোঁ আমি ভাৰতবৰ্ষৰ ভিতৰত এই অসমে হায়েষ্ট ক্লাষ্টাৰ 131টা ঘৰৰ এটা আমি কলনী বনাই আছোঁ আমাৰ এইটো জয়পুৰ ব্লকত কলনী বনাই আছোঁ আৰু সেই জয়পুৰ ব্লকৰ কলনীটো আগন্তুক দিনত পৰ্যটনৰ এটা কেন্দ্ৰভূমি হ'ব কাৰণ কিয় 131টা ভাৰতবৰ্ষৰ ভিতৰত এতিয়ালৈ উত্তৰ প্ৰদেশত আছে 96 ক্লাষ্টাৰ আছে কিন্তু অসমত আমি 131টা ক্লাষ্টাৰ কৰিছোঁ সোলাৰ লাইটৰ ব্যৱস্থা কৰি দিছোঁ 14 ফাইনেন্সৰ জৰিয়তে MGNৰেগাত যিহেতু 15% আমি কাম যিহেতু ৰাস্তাৰ কাম ধৰিব পাৰোঁ আমি 15% কামেৰে আমি ৰাস্তা বনাই দি পেলাই সুন্দৰ এখন গ্ৰাম্য কলনী বনোৱাৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ মই সন্মানীয় বিধায়কসকলক এবাৰ গৈ পেলাই তেওঁক চাই অহাৰ কাৰণে মই আহ্বান জনাইছোঁ কাৰণ তেওঁলোকে নিজৰ ঠাইতো তেনেকুৱা লেণ্ডলেছসকলক ক্লাষ্টাৰ বনাব পাৰিব কাৰণ আমাৰ এই কথাখিনি মই এইকাৰণে কৈছোঁ তেওঁলোকক ঘৰকেইটা দিব লাগে আমি আৰু দিব লাগিলে কাৰণ কিয় দিব লাগিব তেওঁলোকে আছে ফৰেষ্ট লেণ্ডত আছে আমাৰ 1 মাৰ্চ তাৰিখে আমাৰ কমিশ্যনাৰে এখন পত্ৰ লিখিছিলে ৰবিশংকৰ প্ৰসাদ এডিশ্যনেল চিফ ছেক্ৰেটাৰী গভৰ্ণমেণ্ট অফ আছাম এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্ট আমি জনাইছোঁ তেওঁলোক যে আমাৰ টোটেল 5,949টা আমাৰ ফেমিলি আছে ফৰেষ্ট এৰিয়াত আছে খুব দুখীয়া মানুহ আৰু তাৰে ভিতৰত 2,486টা আছে শিডিউল ট্ৰাইব 495টা আছে শিডিউল কাষ্ট 1,702টা আছে মাইনৰিটি সম্প্ৰদায়ৰ মানুহ আৰু 1,264টা আছে মানে ভেৰিয়াছ কমিউনিটিৰ গতিকে এইখিনিৰ ক্ষেত্ৰত আমি পাৰ্মিশ্যন বিচাৰিছোঁ ফৰেষ্টক যে আমাক অন্ততঃ তেওঁলোকক হেৰি দিয়াৰ কাৰণে ব্যৱস্থা কৰক তথাপি চেষ্টা অব্যাহত ৰাখিছোঁ যদি নহয় আমি আগন্তুক দিনত ক্লাষ্টাৰ কৰি হ'লেও আমি এইখিনিক আমি ৰখাৰ কাৰণে ব্যৱস্থা কৰিম মই আমাৰ ধন্যবাদ জনাইছোঁ যে নুৰুল হুদা ডাঙৰীয়াক খুব ধুনীয়া কথা এটা আগত ৰাখিছে যে আমাৰ যিটো প্ৰেচিডেণ্ট ইলেকশ্যনৰ যিটো ছিষ্টেম এই প্ৰেচিডেণ্ট ইলেকশ্যনৰ ছিষ্টেমটো আমি সলনি কৰিবৰ হ'ল কাৰণ কিয় এইটো কি কাৰণত এনেকুৱাকৈ আহি গ'ল যে পঞ্চায়তৰ প্ৰেচিডেণ্ট ইলেক্ট হয় পাব্লিকৰ জৰিয়তে আৰু যেতিয়া মানুহে যেতিয়া পঞ্চায়ত মেম্বাৰ কেইজনে যেতিয়া বিভিন্ন ধৰণৰ সন্তুষ্ট কৰিব নোৱাৰে ঘপতকৈ আনি দিয়ে কি কৰি দিয়ে তেখেতক অনাস্থা আনি দিয়ে আৰু অনাস্থা আনি দিয়াৰ পিছত ডেম'ক্ৰেটিকেলি ইলেক্ট মানুহ এজন বেচেৰা যি সদস্য হোৱাৰ মৰ্যাদাটো নাথাকে গতিকে আল্টিমেটলি সদস্য হোৱাৰ মৰ্যাদা নাথাকে তেতিয়াহ'লে আমি পাব্লিক ৰাইটছটো আমি উলংঘা কৰি আছোঁ কাৰণ পাব্লিকে তেওঁক ইলেক্ট কৰিছে অথচ 10জনৰ ভিতৰত 6জনে যদি তেওঁক অনাস্থা আনে গতিকে নুৰুল হুদা ডাঙৰীয়াই যিটো প্ৰস্তাৱ আনিছে ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এখন আমাৰ কেবিনেট চাব কমিটি গঠন কৰি দিছে আৰু সেইটোত মই নিশ্চিত ৰূপত নুৰুল হুদা ডাঙৰীয়াই এই কথাখিনি মই আনিম আৰু তেখেতে আৰু এটা বিষয় দিছিলে GPCৰ কথা দিছিলে এই GPC আৰু ইতিমধ্যে অধ্যক্ষ ডাঙৰীয়াই এইটো ৰুলিঙত কৈছিলে যে GPCয়ে যদি তেনেকুৱাকৈ পইচা লৈ পেলাই যদি তেনেকুৱাকৈ তেওঁৰ একাউণ্টত আনি পেলাই সেই কৰিছে আৰু তেওঁ নিজেও এডমিট কৰিছে যে পিছত পইচা ঘূৰাই দিয়া বুলি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৰহাটত 5 লাখ মানুহক যেতিয়া ঘৰ আবণ্টন দিছিলে সেই সময়তে মুকলিকৈ কৈছিলে যে কোনো পঞ্চায়তৰ সদস্য বিষয়াৰ যদি PMY ঘৰৰ মানুহ হিতাধিকাৰীক যদি পইচা খোজে গৈ পেলাই থানাত FIR-টো লজ কৰক আৰু বাকী যি কৰা দায়িত্ব সেই দায়িত্বখিনি আমি কৰিম বুলি কৈছিলোঁ গতিকে মই তেওঁক আহ্বান জনাইছোঁ যে FIR লজ কৰক আৰু বাকী কি হৈ আছে এইটো আমি 20 দিন যদিও হৈছে
কাৰণ যিহেতু মাৰ্চ মাহ আমাৰ যিহেতু প্ৰচেছৰ মাজত যাব লাগে এই ক্ষেত্ৰত আমি নিশ্চিত ওপৰত মানে এনকুৱাৰী আমি কৰিম উপাধ্যক্ষ ডাঙৰীয়া আৰু আমাৰ দিছিলোঁ দিয়াৰ কাৰণে প্ৰচেছ হৈছে ৰিজাল্টটো পোৱা নাই আপুনি মই লিখি দিছিলে কিন্তু ৰিজাল্টটো আপুনি পোৱা নাই নিশ্চিত হৈ পাব কাৰণ আমাৰ এই বিভাগতে কেইবাটাও ভিডিঅ' জেলত গৈছে আমাৰ এই বিভাগত এতিয়ালৈকে প্ৰায় মোৰ দেন 100 বিষয়া ছাছপেনশ্যনত গৈছে কিছুমানে পিছত ৰিইনষ্টেট হৈছে বেলেগ কথা গতিকে আমি এইটো একেবাৰে কঠোৰ কাৰণ কিয় আমি এটা কথা কৈছোঁ কি যে মহাত্মা গান্ধীয়ে কৈছে যে ভাৰতবৰ্ষৰ আত্মা লুকাই আছে গাঁৱত লুকাই আছে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে যে যেতিয়া দুখীয়া মানুহসকলক আমি বিকশিত কৰিব নোৱাৰিম তেতিয়া ভাৰতবৰ্ষখনক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব নোৱাৰিম বা ছুপাৰ পাৱাৰ হ'ব নোৱাৰিম আৰু সেইকাৰণে তেখেতে কৈছে এক্ৰছ দ্য পলিটিক্স এক্ৰছ দ্য ৰিলিজন তেখেতে কৈছে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস মানে সকলোৰ প্ৰয়াস লাগিব সেই প্ৰয়াস হ'লেহে আমি ভাৰতবৰ্ষক আগুৱাই নিব পাৰিম সেইকাৰণে টপ প্ৰায়ৰিটিত আমি গ্ৰাম্য অঞ্চলৰ কাম কাজখিনি টপ প্ৰায়ৰিটিত লোৱাৰ কাৰণে আমি কি কৰিছোঁ আমি দেখিছোঁ বহুত আজি ফেক মানে জব কাৰ্ডৰ কথা কৈছে মই ভাল পাইছোঁ এইটো কথা কাৰণ কিয় ফেক জব কাৰ্ড আমি ডিটেক্ট কৰাৰ কাৰণে এতিয়া কি কৈছোঁ তো আধাৰ লিংকৰ কথা কৈছোঁ যে যিসকলৰ আধাৰৰ লগত লিংক আছে চিডিং হৈছে তেওঁলোকে MGNREGAৰ কাম পাব জব কাৰ্ডধাৰী কাম পাব এনে জব কাৰ্ডখন থাকিলে নহ'ব এইটো মেণ্ডেটৰী কৰা হৈছে যে আধাৰ চিডিং কৰিব লাগিব আৰু লগতে মেণ্ডেটৰী কৰা হৈছে যে PMY কৈ মেণ্ডেটৰী কৰিছোঁ আধাৰ চিডিং হ'ব লাগিব এই ক্ষেত্ৰত যাতে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছে যে তেওঁলোকে যাতে অসুবিধাত নপৰে তাৰ কাৰণে আমাক প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা উপদেশ দিছিলে যে সংযোগ এপ নামৰ এটা আমি এপ এটা লঞ্চ কৰিছোঁ আৰু এই এপৰ জৰিয়তে কি কৰিছোঁ আমি ব্লকত গৈ পেলাই সেইসকল হিতাধিকাৰীক মাতি পেলাই মই নিজে এৱাৰনেছ ক্ৰিয়েট কৰিছোঁ মই মাতি পেলাই যিসকলে PMI ঘৰ পাইছে যিসকলৰ জব কাৰ্ড আছে সেইসকলক মাতি পেলাই ব্লকত সভা কৰি পেলাই ব্লকত আমি ব্লকৰ মানুহ ৰাখিছোঁ আমি সংযোগ এপৰ মানুহ আমি ASLM সখীসকলে কৰি আছে বেংকৰ যাতে একো অসুবিধা নহয় লিড বেংক মেনেজাৰক আমি মাতি আনি পেলাই তেওঁলোকক যাতে আমি সকাহ দিব পৰা আমি ব্যৱস্থা কৰিছোঁ মই পূৰ্বতো কৈছিলোঁ আজিও আপোনালোকক কৈছোঁ এপ্ৰিল মাহৰ অন্ততে সেই দুখীয়াসকলক সেৱা কৰাৰ কাৰণে আপোনালোকে ব্লকত একোখন সভা কৰক তেতিয়াহ'লে আমি নিশ্চিত ওপৰত আমি আগন্তুক দিনত আমি কাম কৰিব পাৰিম আজি আমাৰ চেয়াৰমেন আলী আহমেদ ডাঙৰীয়াই যি কথাষাৰ কৈছে তেখেতে মোক আগতে জনাইছিলে যে ব্যক্তিগত এখন মানে এইটোতো নোৱাৰে কোনোমতে আৰু কি কাৰণত হ'ল মই আজি সদনৰ মজিয়াৰ পৰাই মই বিভাগক নিৰ্দেশ দিলোঁ অতি শীঘ্ৰে যাতে এইটো এনকুৱাৰী কৰি পেলাই যদি ফল্ট যদি কোনোবা আছে গাফিলতি যদি কোনোবাই কৰিছে তেওঁৰ এগেইনষ্টে বিহিত ব্যৱস্থা লোৱাৰ কাৰণে সদনৰ মজিয়াৰ পৰাই মই মোৰ বিভাগক মই আহ্বান জনাইছোঁ নিৰ্দেশ দিছোঁ আৰু নিশ্চিত ওপৰত এইটো চৰকাৰৰ ৰাজহ লষ্ট হ'ব কোনোবাই টকা ইনকাম কৰিব সেইটো অন্তত হিমন্ত বিশ্ব শৰ্মা থাকোঁতে ৰঞ্জিত দাস থাকোঁতে এইটো আমি হ'ব নিদিওঁ এইটো নিশ্চিত এই ক্ষেত্ৰত আমি নিশ্চিত জনাইছোঁ 15 ফাইনেন্সৰ কথালৈ মই আহিছোঁ অধ্যক্ষ ডাঙৰীয়া মই আপোনালোকক এটা বিনম্ৰতাৰে আহ্বান জনাইছোঁ লাহৰী ঘাটৰ কথা এটা আছিলে লাহৰী ঘাটত আজি লাহৰী ঘাটৰ কথা এটা মই আপোনাক জনাব বিচাৰিছোঁ আপোনাক যদি তেওঁক জনাব বিচাৰিছোঁ তেওঁ নিজে জানে লাহৰী ঘাটৰ অৱস্থা এটা সময়ত কি অৱস্থা হৈছিলে সেই সময়ৰ পৰা অৱস্থাৰ পৰা আজি অৱস্থা নিশ্চিত ওপৰত পাৰ্থক্য ভাৱে তেওঁ নিজে স্বীকাৰ কৰিছে আগতে লাহৰী ঘাটৰ কাৰণে বিভিন্ন কথাৰ কাৰণে তেওঁৰ কথাত আমি একেদিনে 24 ঘণ্টাৰ ভিতৰত আমি মানুহ এজনক তাৰ পৰা ট্ৰেন্সফাৰ কৰি পেলাই বৰাক ভেলীত দিছোঁ কিহৰ কাৰণে দিছোঁ যে তেখেতে কৈছে যে লাহৰী ঘাট ব্লকত যি দুৰ্নীতি চলি আছে অবাধ দুৰ্নীতিত এইসকল ব্যক্তিক যদি ৰাখি থৈ দিয়ে তেতিয়াহ'লে মই বিধায়ক হ'লে একো কৰিব নোৱাৰিম মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই যদি জনালোঁ তেওঁ যদি জনালে 24 ঘণ্টাৰ ভিতৰত তেওঁক তাক আমি উদ্ধাৰ কৰিছোঁ আমি কিয় কৰিছোঁ এই সততাটো আছে লাহৰী ঘাটৰ লগত মোৰ কোনো ভাৰতীয় জনতা পাৰ্টীৰ ভোটৰ সম্পৰ্ক নাই কিন্তু সম্পৰ্ক আছে মাটিৰ সম্পৰ্ক আছে সম্পৰ্ক দেশৰ সম্পৰ্ক আছে কাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি আদৰ্শ সেই আদৰ্শৰ আধাৰতে আমি লাহৰী ঘাটকে সম পৰিমাণে দুৰ্নীতিমুক্ত এটা ব্লক কৰাৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ মই সময় যিহেতু কম উপদেশ ডাঙৰীয়া মই সেইটো ইতিমধ্যে কৈছোঁ তথাপি আৰু এবাৰ ক'লোঁ যে PMI ঘৰৰ নামত যদি তেনেকুৱাকৈ টকা লৈছে যিসকল হিতাধিকাৰীসকলৰ পৰা ডাইৰেক্ট কমপ্লেইন লৈ পেলাই আপুনি এটা মোৰ বিভাগত দিয়ক আৰু এটা পুলিচ ষ্টেচনত দিয়ক পুলিচে যি ব্যৱস্থা কৰে কৰিব আৰু মোক দিয়ক আপুনি তথ্য প্ৰমাণ সহকাৰে নিশ্চিত ওপৰত আমি 48 ঘণ্টাৰ ভিতৰত আমি ব্যৱস্থা কৰিম কিন্তু হিতাধিকাৰীয়ে ডাইৰেক্টলি আমাক কমপ্লেইনটো দিব লাগিব কাৰণ আপুনি দিয়ক যদি মিটৰ নামত যদি লৈছে মিটৰ নামত যদি লৈছে আপুনি অলপ আগতে সংখ্যাকেইটা কৈ দিছে
মই বিভাগক আজি আহ্বান জনাইছোঁ যে আমাৰ বিধায়ক ডাঙৰীয়াৰ যিখন এপ্লিকেশ্যন হ'ব এপ্লিকেশ্যনৰ আধাৰত তৎকালীন যাতে আমি ডিপাৰ্টমেণ্টেল ব্যৱস্থা কৰাৰ লগতে আমিয়ে যাতে এফআইআৰ লজ কৰোঁ ডিপাৰ্টমেণ্টে যাতে এফআইআৰ লজ কৰে মই আমাৰ বিভাগক ইতিমধ্যে এই বিষয়টো আহ্বান জনাইছোঁ ইতিমধ্যে 2 চাইডৰ ভিতৰতে লাহৰীঘাট সমষ্টিত আপোনাৰ তাত আমাৰ বিভাগৰ মানুহজন গৈ পেলাই আপোনাৰ লগত আলাপ কৰি পেলাই আৰু সেইসকল মানুহৰ লগত আলাপ কৰি পেলাই আমি তদন্তৰ ব্যৱস্থা আজিয়ে মই ঘোষণা কৰিলোঁ মই আজি আমাৰ মাননীয় মন্ত্ৰী মহোদয় যে যি মহিলা ব্যক্তি ঢুকোৱাৰ পিছত তেওঁ ঘৰটো হেৰি নহয় কিন্তু তেওঁৰ যদি স্বামী জীয়াই থাকে এই ঘৰটো শিফ্ট কৰিব ট্ৰান্সফাৰ কৰিব পৰা ব্যৱস্থা আছেনে মানে তেওঁ মানে গিৰিয়েক মানে ঢুকাইছে নাই গিৰিয়েক জিকাই আছে জীয়াই আছে কিন্তু ৱাইফ যিহেতু তেওঁৰ নামতে ঘৰটো চেংচন হয় ৱাইফ ঢুকোৱাৰ পিছতে হাজবেণ্ডৰ নামত ট্ৰান্সফাৰ কৰিব পাৰে নাই তেনেকুৱা প্ৰভিজন এইটো লিগেল হেয়াৰ যেতিয়া উলিয়াব লিগেল হেয়াৰত মানে যাক চাৰ্টিফাই কৰে যদি সাধাৰণতে যদি মানে অবিবাহিত মহিলা থাকিলে আমি মানে সেইটো প্ৰিফাৰেঞ্চ দিওঁ যদি মাইনৰ যদি ল'ৰা ছোৱালী থাকে সেইটো দিওঁ গতিকে লিগেল হেয়াৰ চাৰ্টিফিকেট তেওঁলোকে আনিব লাগিব আৰু লিগেল হেয়াৰত তাতে যাৰ নাম থাকে আমি সেইটোৰ আধাৰতে দিম এইটো চাৰ্কল অফিচৰ পৰা আনিব লাগিব তেতিয়াহ'লে এই প্ৰব্লেমটো ছল্ভ হৈ যাব মানে বেলেগে আত্মসাৎ কৰিছে গতিকে এইটো এটা মানে এইটো ক্ৰিমিনেল কেছ হ'ব ঠিক আছে হ'ব বুজি পাইছে নাই এইটো ক্ৰিমিনেল কেছ হ'ব আপুনি লিখিতভাৱে দিয়ক লিখিতভাৱে দিলে আমাৰ নিজে আমাৰ বিষয়া এজন মই ডেপুট কৰি দিম আপোনাৰ তাতে গৈ পেলাই সেইখিনি আমাৰ লগে লগে অন দ্য স্পট আপোনালোকে এফআইআৰ দিব আমাৰ মানুহে এফআইআৰ তাৰে দিব দি পেলাই এই দুখীয়া মানুহক যিটো ঠগুৱা কাৰণ তেনেকুৱা 2-4টা মেছেজ গ'লে ভাল তেনেকুৱা কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰম্বাৰ কৈ আছে কিন্তু মানুহে কিন্তু মোক হোৱাটছএপত দি থাকে মোক ৰাতিপুৱা মৰ্ণিং ৱাক কৰাৰ সময়ত সকলোৱে দি থাকে আৰু দি থকাৰ সময়ত যেতিয়া আমাৰ জাকিৰ ভাইয়ে স্বাস্থ্যৰ কথা কৈছে মই সেইকাৰণে আজিকালি ডেইলি কিমানটা ঘৰ কমপ্লিট কৰি আছোঁ কিমান চাউল ধান কিনি আছোঁ মই আজিকালি সেইটোও জনাই আছোঁ কাৰণ কিয় সেই ৰাতিপুৱাৰ সময়ত কি হয় মই মানে ৰাতিপুৱা সময়ত বিভিন্ন মানুহে মোক ফোন কৰি ফিডবেক বোৰ্ড দিয়ে প্ৰায় 1 ঘণ্টাৰ সময়ত ফিডবেকটো দিয়ে গতিকে মই সেইকাৰণে ডিপাৰ্টমেণ্টেলৰ কাম কৰোঁ ৰাতিপুৱা আৰু নিজৰ স্বাস্থ্য আপনার হাতত দিয়ে রেজাল্ট হওয়া নাই স্যার আপনার হাতত ধবড়ি দিতে একদম হাতে হাতে কমপ্লেন দিলে তো আপনি অ্যাকশন লওয়া নাই এই গরিবপুর ধবড়ি দিলে রেজাল্ট আছে আপনি সক্রিয় হক আপোনালোকে একশনটো মই ল'ব নোৱাৰো প্লিজ একশন ল'ব হয় পুলিচে ল'ব বা বিষয়াহে ল'ব প্লিজ মন্ত্ৰীয়ে দিয়াৰ পিছতে এনকুৱাৰী থাকে গতিকে আপুনি এটা কাম কৰিব আপুনি থানাত কিয় দিয়ে থানাতো দিব এটা কপি প্লিজ আপনিতো সচেতন নাগৰিক আপুনি কিবা সচেতন নাগৰিক সচেতনৰ ভূমিকা পালন নকৰে আপুনি ইউ গো টু দা পুলিচ ষ্টেচন and lodge FIR আপনি FIR লস করি FIR লস করা আছে 4-5টা মোর সমস্যার 5টা FIR লস করা আছে ডিসি কমপ্লেইন দি আছে আপনার হাত দি আছে মাননীয় অল কনসার্ন অ্যাকশন হয় নাই না অ্যাকশন মানে এটা কথা মই কৈ আছো যেতিয়া এটা পুলিশে যেতিয়া এটো এটা কেস এটা যেতিয়া জুডিশিয়ালত গুছি যায় জুডিশিয়ালত গুছি যোৱাৰ পিছত আমিতো হেতু কৰিব নোৱাৰো আমাৰ ডিপাৰ্টমেণ্টেলি যাক সাসপেন্ড কৰিব লগা আছে আমি কৰি আছো কিন্তু আমাক যেতিয়ালৈ কোৰ্টে যেতিয়ালৈ একো নকয় কাৰণ যেহেতু থানাত যেতিয়া দিয়াৰ পিছত জুডিশিয়াল মেটাৰ হৈ গ'ল তাৰপিছত আমি জুডিশিয়াল মেটাৰ হোৱাৰ পিছত আমি বিশেষ একো কৰিব নোৱাৰো কিন্তু আমাৰ বিষয়াগৰাকীৰ গাফিলতিৰ কাৰণে আমি যি কৰিবলৈ কৰি আছো মই এটা সদনত বিধায়কসকলক এটা মই আহ্বান জনাম মই দেখিছোঁ আমাৰ 15 ফাইনেন্সৰ টকা বিভিন্ন আমাৰ পঞ্চায়তে নিজৰ স্কিম ধৰি পেলাই তেওঁলোকে খৰচ কৰে তো খৰচ কৰি ভালে তেওঁলোকে ৰাস্তা ঘাট কৰিছে বিভিন্ন কাম কৰিছে আমি আমাৰ নাহৰকটীয়াৰ বিধায়ক আমাৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই যোৱাবাৰ কি কৰিছিলে তো গোটেই স্কুলসমূহ ৰিপেয়াৰ কৰিছিলে 15 ফাইনেন্সৰ জৰিয়তে আৰু ঠিক তেনেকুৱাকৈ মই আজি পৰহি গৈ পেলাই বজালে ব্লকত মই অধ্যক্ষ ডাঙৰীয়াৰ প্ৰায় 1.5 কোটি টকাত মই 72টা বিদ্যালয় তাতে মোৰ সমষ্টিত থকা 72টা বিদ্যালয়ত তাতে মই গৈ পেলাই যে কাৰ কি অভাৱ আছে কাৰোবাৰ 3 পাত ফুটা আছে লগত 3 পাতখিনি হলনি কৰি পেলাই ডাইনাৰত 3 পাত লগাই দিছোঁ কাৰোবাৰ সিলিং দিব লগা আছে এনেকুৱাকৈ 72টা স্কুলক মই প্ৰায় 1 কোটি কিবা 25 লাখ টকা আছিলে 15 ফাইনেন্সৰ টকা আৰু দি পেলাই সম্পূৰ্ণ বিদ্যালয়খিনি মানে কাম কৰাৰ কাৰণে ব্যৱস্থা কৰিছোঁ নেক্সট টাইম যিসমূহ অংগনবাড়ী কেন্দ্ৰ আমাৰ বাইদেউ দিব নোৱাৰে কাৰণ কিয় মাটিৰ স্পেচিফিকেশ্যন নাথাকে তেনেকুৱা অংগনবাড়ী কেন্দ্ৰকো আমি দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ গাইডলাইনটো অলপ বদলিছে ছাৰ প্লিজ এইটো গাইডলাইনৰ ৰিপ্লাইটো দিব লাগে তাৰমানে আমাৰ প্ৰব্লেমটো হৈছে প্লিজ সিট ডাউন প্লিজ আছে ৰিপ্লাই কমপ্লিট কৰিব দিয়া আমাৰ সেইটো প্ৰথম প্ৰায়ৰিটিতে সেইটো আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে কি যে সৰু সুৰা যিবিলাক কাম আমি ৰিপেয়াৰিঙৰ কামৰ কাৰণে আমি MLA ফাণ্ড দিব নোৱাৰোঁ
গতিকে ৰিপেয়াৰিং ফাণ্ডৰ কাৰণে MLA ফাণ্ড দিব যিহেতু নোৱাৰোঁ 15 ফাইনেন্সত যদি দিলে অন্তত স্কুলখিনি যদি ভাল হয় গতিকে স্কুলখিনি ভাল হোৱাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা আমাক পৰামৰ্শ দিছিলে আৰু সেইটোৰ আধাৰত আমি ইতিমধ্যে আপোনালোকৰ যদি বিডিঅ'জনক মাতি পেলাই কাৰণ এইকেইদিনত কামবোৰ চলি আছে যদি চেংচন দি দিয়ে নোৱাৰিব তেতিয়া আপোনালোকে আকৌ 22-23 ছেকেণ্ড কিস্তিলৈ যাব লাগিব এতিয়া যদি আপোনালোকে বিডিঅ'সকলক দি দিয়ে তেতিয়াহ'লে আপোনালোকৰ নিজৰ নিজৰ সমষ্টিত থকা স্কুলসমূহ আপোনালোকে সুন্দৰকৈ তেওঁলোকে মেৰাখান 1 লাখ 1.5 লাখ টকা 2 লাখ টকা আমি এনেকুৱাকৈ দিছোঁ গতিকে বাহাত প্লিজ চেয়াৰমেন আলী ডাঙৰীয়া আপুনি পঞ্চায়ত কথা কৈছে মাতি পেলাই বিডিঅ'ক মাতিব মাতিলে নিশ্চিতভাৱে কনভিন্স হ'ব আৰু সেইটো কৰিলে মই ভাবোঁ যে শিক্ষা বিভাগৰ কাৰণে এটা আমি সকাহ দিয়া হ'ব অংগনবাড়ীৰ আমি যেতিয়া কাম ল'ম য'ত স্পেচিফিকেশ্যন নাথাকে বাইদেউ য'ত কৰিব নোৱাৰে সেইখিনি যদি আমি যাতে কৰোঁ তাৰ কাৰণে আপোনালোকক অনুৰোধ জনাই পেলাই আপোনালোকে যি কৰ্তন প্ৰস্তাৱ আপোনালোকে আনিছে যাতে গ্ৰাম্য অঞ্চলৰ ৰাইজৰ স্বাৰ্থত কাৰণ নহ'লে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰসমূহ আপুনি যে উঠাই দিলে লৈ তাকে আহ্বান জনাইছোঁ ধন্যবাদ যিখিনি পইচা সোমাই আছে সেইবোৰ স্কিমছ আৰু ক্ল'জ নহয় কাৰণ মেটেৰিয়েলছ বিলটো যিহেতু পোৱা নাই পাইপলাইনত অলৰেডি সোমাই দিছে সেইবোৰ স্কিম আৰু ক্ল'জ বিলটো অলপ চাব লাগে হ'ব ইতিমধ্যে আৰু মেটেৰিয়েলছৰ কথা কৈছে বা আজি চাওক মেটেৰিয়েলছৰ কথা আমি 22-23 আমাৰ টোটেল ফাণ্ড আমি 19-20 পৰা 22-23 214 কোটি টকা আজি কিছুদিন আগতে ৰিলিজ কৰিছোঁ গতিকে আপোনালোকে এটা কাম কৰিব বহুতে মই দেখিছোঁ মোক সেইদিনা চিপাঝাৰত পৰমানন্দ ৰাজবংশী ডাঙৰীয়াত মই গ'লোঁ তেখেতে মোক ক'লে যে আমাৰ ইয়াতে মেটেৰিয়েলছৰ পইচা পোৱা নাই মই ভিডিঅ' সুধিলোঁ তুমি কিয় মানে হেৰি কৰা নাই তেওঁ নিজে ক'লে ছাৰ মই 22-23 মানে হেৰি কৰা নাই পাইপলাইন কৰা নাই তেওঁ যদি এপ্লাই যদি নকৰে মোৰ কমিশ্যনাৰজনে কেনেকৈ দিব পাৰিব যিসকলে পাইপলাইনত আছে নিশ্চিতভাৱে তেওঁলোকে পাইছে যাৰ কাৰণে 214 কোটি টকা হ'ব পাৰে সেইটো হ'ব পাৰে ডাঙৰ কথা নহয় কিন্তু অলপ এটা দিন হ'লেও পাব অন্তত কিন্তু যিসকলে এতিয়া পাইপলাইনত দিয়া নাই পাইপলাইন যদি দিয়ে মই তাকে আপোনালোকক আহ্বান জনাই পেলাই মোৰ এই বক্তব্য শেষ কৰি ধন্যবাদ দুৰ্নীতিৰ বিৰুদ্ধে যুঁজ দিয়াটো সকলো বিধায়কৰ দায়িত্ব গতিকে মই ভাবোঁ সকলো বিধায়কে যদি দায়িত্ব পালন কৰে আমাৰ যিবিলাক দুৰ্নীতি আপুনি কৈ আছে এইবিলাক দূৰ হ'ব এতিয়া মই মাননীয় সদস্য হাফিজ বছিৰ আহমেদ মাননীয় সহযোগী প্লিজ চিট ডাউন আৰু মাননীয় সদস্য চেয়াৰমেন আলী আহমেদ আপোনালোকে আপোনালোকৰ কৰ্তন প্ৰস্তাৱকেইটা প্ৰত্যাহাৰ কৰিব নেকি মাননীয় উপাধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয়ে যিখিনি কথা কৈছে আমি দেখিছোঁ আৰু আমিও বিচাৰোঁ যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ জৰিয়তে অসমৰ গ্ৰামাঞ্চলৰ চিত্ৰটো পৰিৱৰ্তন কৰিব পাৰি এই বিভাগত যথেষ্ট টকা দৰকাৰো আছে আৰু এই বিভাগৰ জৰিয়তেহে আচলতে গ্ৰামাঞ্চলৰ পৰিৱৰ্তন সম্ভৱ হ'ব কিন্তু মন্ত্ৰী মহোদয়ে এটা কথা মই তেখেতক ক'ব বিচাৰিছোঁ যে আমাৰ যিসকল BDO বা কৰ্মচাৰী তেওঁলোকক অলপ ৰেগুলেট কৰাৰ ক্ষেত্ৰত মন্ত্ৰী মহোদয়ে অলপ চকু দিব লাগিব যেনেকৈ জুৰিয়া ব্লক আমাৰ জুৰিয়া ব্লকত এই 23 মাহত 14 বাৰ BDO ট্ৰেন্সফাৰ হৈছে 23 মাহত উপাধ্যক্ষ মহোদয় এইটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত উঠিব লগা কথা মানে 23 মাহত 14 বাৰ BDO ট্ৰেন্সফাৰ হৈছে এইটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত আপোনাৰ নকৰে গতিকে এনেকুৱা ধৰণৰ কিছুমান কথা মন্ত্ৰী মহোদয়ক আমি দৃষ্টিগোচৰ কৰোঁ যে এনেকৈ কৰ্মচাৰীবিলাকক যাতে কাম কৰাৰ এটা সুবিধা দিয়ক আৰু দ্বিতীয়তে মানে এই তেখেতে যেটো আপত্তি কৰিছে যে এটকালৈ কিয় হ্ৰাস কৰাৰ কথা আহিল 100 টকালৈ এই কথাটো যেহেতু আমাৰ সদনৰ পৰম্পৰা আমাৰ ফৰ্মেট যেটো আছে আমাৰ ৰুলছ এণ্ড প্ৰচিডিউৰৰ ফৰ্মেটতে আছে এটকালৈ হ্ৰাস কৰা হোক গতিকে এইটো তেখেতে অসমবাসীৰ সন্মুখত আমাৰ যেটো বিৰোধীক এক্সপ'জ কৰিব বিচাৰিছে যে এটকা বিচাৰিছে বিভাগৰ কাৰণে মানে বিৰোধীয়ে কাম বিচৰা নাই এইটো সদনৰ ফৰ্মেট গতিকে এই কথাটো আমি ভাবোঁ তেখেতে যাতে এই কথাটো উদ্ধ কৰে সদনৰ আপোনাৰ প্ৰস্তাৱটো উদ্ধ কৰিছে না আৰু এইখিনি কৈ মই যাতে আমাৰ বিভাগৰ বাকী যাতে আৰু অনিয়মবিলাক যাতে দূৰ কৰাত মন্ত্ৰী মহোদয়ে দৃষ্টি দিয়ে সেইখিনি আশা ৰাখি আমি আমাৰ কৰ্তন প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিলোঁ উইথড্ৰ কৰিছে চেয়াৰমেন আলী মহোদয় উইথড্ৰ কৰাৰ আগতে জাষ্ট এটা কথা মাননীয় মন্ত্ৰী মহোদয়ৰ দৃষ্টিগোচৰ কৰিব খুজিছোঁ তেখেতে যিমান ধুনীয়াকৈ ক'লে স্কুলবোৰ ৰিপেয়াৰিং কৰিছে প্ৰব্লেমটো হ'ল মাননীয় মন্ত্ৰী মহোদয়ে শুনিলে ভাল হয় প্ৰব্লেমটো হ'ল যে আমাৰ আনটাইড ফাণ্ডৰ ক্ষেত্ৰত আমি লোকেল ফেল্ট নিডটো কৰিব পাৰোঁ য'ত যেনেকুৱা প্ৰয়োজন এতিয়া মোৰ তাতে ছাপ'জ প্ৰয়োজন হৈছে যে গৰাখহনীয়া ৰোধ কৰিব লাগে আপোনাৰ COই নিদিয়ে কয় গৰাখহনীয়া ৰোধৰ কাৰণে স্কিম ল'ব নোৱাৰি প্ৰয়োজন হৈছে যে মডেল স্কুলটোৰ আৰ্ট ফিলিং কৰিব লাগে কয় নাই 15 ফাইনেন্সৰ টকা মডেল স্কুলত দিব নোৱাৰি এই ধৰণৰ অসুবিধাৰ কাৰণে আমি বহু কাম কৰিব পৰা নাই মোৰ বাগবৰত যদি এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কাম আছে সেইটো হ'ল মডেল স্কুলৰ আৰ্ট ফিলিং
মডেল হস্পিটেলৰ আৰ্ট ফিলিং, বাগবৰ মডেল ডিগ্ৰী কলেজৰ আৰ্ট ফিলিং, আজি আৰ্ট ফিলিং নোহোৱাৰ কাৰণে মোৰ IB PWD IB কনষ্ট্ৰাকশ্যন হোৱা নাই, মোৰ জ্যোতি বিষ্ণু কলা কেন্দ্ৰ আজি কনষ্ট্ৰাকশ্যন হোৱা নাই। গতিকে মন্ত্ৰী মহোদয়ক মই উদ্যোগ কৰাৰ আগতে অনুৰোধ জনাব খুজিছোঁ যাতে এই ধৰণৰ তেওঁলোকে গাইডলাইন মতেহে যাতে যায়, লোকেল ফেল্ট নিডৰ ওপৰত যাতে গুৰুত্ব দিয়ে। ইফ নেচেচাৰী লেট দেয়াৰ বি এ ডাইৰেকশ্যন ফ্ৰম দি কমিশ্যনাৰ অল অভাৰ দ্য ষ্টেট টু ফলো দি গাইডলাইনছ। উইথ দিছ ৱৰ্ডছ আই উড লাইক টু উইথড্ৰ এণ্ড থেংক ইউ। উপাধ্যক্ষ ডাঙৰীয়া, মই তেখেতক আহ্বান জনাইছোঁ, তেওঁ মোৰ চেম্বাৰত আহিব, তেওঁৰ সন্মুখতে মই টেলিফোন কৰি দিম যে যাতে কামবোৰ লয় যাতে। ধন্যবাদ। কৰা হ'ল। মই এতিয়া মঞ্জুৰী প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। মঞ্জুৰী প্ৰস্তাৱটো হ'ল 2024 চনৰ 21 মাৰ্চৰ শেষ হ'বলগীয়া বছৰটোৰ কালচোৱা মঞ্জুৰী নং 57 পঞ্চায়ত আৰু গ্ৰামোন্নয়ন সম্পৰ্কীয় কেতবোৰ ব্যয় বহন কৰিবলৈ ভাৰপ্ৰাপ্ত মন্ত্ৰীক 8,736 কোটি 87,45,000 টকা মঞ্জুৰি কৰিব লাগে। যিসকল মাননীয় সদস্যই প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল মাননীয় সদস্যই প্ৰস্তাৱটোৰ বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। দাবী মঞ্জুৰি নং 57টো গৃহীত হ'ল। এতিয়া মঞ্জুৰি নং 39 নাৰী আৰু কল্যাণ বিভাগ, এতিয়া মাননীয় সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী মহোদয়ে প্ৰস্তাৱ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, অসমৰ ৰাজ্যপালৰ অনুমোদন ক্ৰমে মই প্ৰস্তাৱ কৰিব খোজোঁ যে 2024 চনৰ 31 মাৰ্চত শেষ হ'বলগীয়া বছৰটোৰ কালচোৱাত ভাৰপ্ৰাপ্ত মন্ত্ৰীক মহিলা আৰু শিশু কল্যাণ শিতানৰ প্ৰশাসনৰ অৰ্থে 3,489,86.12 লাখ টকা মঞ্জুৰ কৰিব লাগে। এতিয়া 39 নং মঞ্জুৰী প্ৰস্তাৱটোত তলত উল্লেখ কৰা মাননীয় সদস্যসকলৰ নামত 5টা কৰ্তন প্ৰস্তাৱ আছে। মই মাননীয় সদস্যসকলক কৰ্তন প্ৰস্তাৱকেইটা উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। শ্ৰী দেৱব্ৰত শইকীয়া আৰু তেখেতসকলৰ সহযোগীসকল, মাননীয় সদস্য হাফিজ বছিৰ আহমেদ আৰু তেখেতসকলৰ সহযোগীসকল, মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ, মাননীয় সদস্য অখিল গগৈ, মাননীয় সদস্য চেয়াৰমেন আলী, তেখেতসকলৰ কৰ্তন প্ৰস্তাৱ উত্থাপন কৰি বক্তব্য দিব। মাননীয় উপাধ্যক্ষ মহোদয়, that the total provision of rupees 304986.212 lakh under grant number 39 in respect of women and child development at pages 85 163 volume 2 part 12 of the budget for 2023 or 2024 be reduced to rupees 1, that is the amount of the whole grant of rupees 304986.12 lakh do stand reduced to rupees 1. মাননীয় উপাধ্যক্ষ মহোদয়, আমি যেটো কৰ্তন প্ৰস্তাৱ আনিছোঁ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ওপৰত যে পৰম্পৰাগতভাৱে আনিব লাগে আৰু এইকাৰণে আনিছোঁ, আৰু এই কৰ্তন প্ৰস্তাৱৰ জৰিয়তে আমি এই বিভাগটোৰ উন্নয়নৰ দিশত আমি বহুতখিনি কথা আমি উপস্থাপন কৰিব পাৰোঁ, আৰু এই সুযোগটো আপুনি আমাক দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, সোশ্যাল ওয়েলফেয়াৰটো পিছত হয়, প্ৰথমে সবে এবাৰ আপুনি বাকী কিজনে কৈ ল'ব, আপুনি একেলগে ক'ব বিচাৰিছে? ঠিক আছে। আমাৰ হাফিজ বছিৰ আহমেদ। Honorable Deputy Speaker, sir, for grant number 39, we the members of AUDF have to move that the total provision of rupees 3,04,986.12 lakh under grant number 39 in respect of women and child development at pages 85 to 163 volume 3 part 12 of the budget for 2023-24 be reduced to rupees 1, that means the amount of the whole grant of rupees 3,04,986.12 lakh do stand reduced to rupees 1. Thank you, sir. মাননীয় সদস্য মনোৰঞ্জন তালুকদাৰ। ডেপুটি স্পিকাৰ ছাৰ, মই 2023-24 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 12 অংশৰ
85,163 পৃষ্ঠাত থকা নাৰী আৰু শিশু কল্যাণ শিতানৰ 39 নম্বৰ মঞ্জুৰিৰ বাবে দাবীৰ 3,04,986.12 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক, অৰ্থাৎ মঞ্জুৰিৰ 3,04,986.12 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক। মাননীয় সদস্য অখিল গগৈ। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, মই প্ৰস্তাৱটো উত্থাপন কৰিছোঁ। 2023-24 চনৰ বাজেটৰ দ্বিতীয় খণ্ডৰ 12 অংশৰ 85 পৃষ্ঠাৰ পৰা 163 পৃষ্ঠালৈ থকা নাৰী আৰু শিশু কল্যাণ শিতানৰ 39 নম্বৰ মঞ্জুৰিৰ বাবে কৰা দাবীৰ 3,04,986.12 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক, অৰ্থাৎ মঞ্জুৰিৰ 3,04,986.12 লাখ টকা এটকালৈ হ্ৰাস কৰা হোক। মাননীয় সদস্য চেয়াৰমেন আলী আহমেদ। Honorable Deputy Speaker, sir, the cut motion that I have proposed may kindly be treated as moved. এতিয়া মাননীয় সদস্য নন্দিতা দাস। আমি কৰ্তন প্ৰস্তাৱ আনিছোঁ। আমাৰ এইটো পৰম্পৰাগতভাৱে এইটোৰ প্ৰয়োজনীয়তা আছে আৰু সেইকাৰণে আনিছোঁ যদিও আমি এই বিভাগত বেছি পইচা ইয়াত মঞ্জুৰি হোৱাটো বিচাৰোঁ। এই বিভাগটো এনেকুৱা এটা বিভাগ যিটো বিভাগে সমগ্ৰ মহিলা, শিশু, জ্যেষ্ঠ নাগৰিক, দিব্যাংগ তথা তৃতীয় লিংগ লোকৰ বিষয়ে যিবিলাক উন্নয়নমূলক আঁচনি, এই বিভাগে সকলোখিনি আঁচনি আচলতে ইয়াত সামৰি লয়। আৰু আমাৰ সৌভাগ্য যে আমাৰ অসম চৰকাৰৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীও তেখেত মহিলা আৰু এই ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ বিভাগৰো তেখেত মন্ত্ৰী। সেইকাৰণে আমি এই সুযোগতে আমি বিচাৰোঁ যে তেখেতে যাতে বেছি বেছি ধন এই বিভাগটোক তেওঁ এলট কৰি কেনে এলকেশ্যন দি তেখেতে বিভাগৰ প্ৰতিটো দিশ 5 মিনিট ক'ব, আপোনালোকৰ 3 গৰাকী সদস্য আছে। 10 মিনিট দিব ছাৰ। 2টা বজাত শেষ কৰিব লাগিব। 10 মিনিট দিব ছাৰ। 10 মিনিট দিলে আপোনালোকে দুজনে ক'ব। সকলোখিনি যাতে উন্নয়নৰ কাম কৰে। আমি দেখিছোঁ যে এইবাৰ বাজেটত এই বিভাগত যিখিনি টকা আবণ্টন কৰা হৈছে সেই টকাখিনি ৰেভিনিউ শিতানত অলপ বেছি আছে, কেপিটেল শিতানত আচলতে অলপ কম আছে। ৰেভিনিউ শিতানত 2762.11 crore আৰু কেপিটেল শিতানত 287.75 crore। ৰেভিনিউ শিতানত বেছি দিছে, কিন্তু আমি বিচাৰিছিলোঁ ইয়াত কেপিটেল শিতানতে আচলতে টকাবোৰ বেছি আবণ্টন হ'ব লাগে। মাননীয় উপাধ্যক্ষ মহোদয়, আমি দেখিছোঁ যে যোৱাবেলি বাজেটত যিবোৰ টকা ধাৰ্য কৰা আছে বহুত গুৰুত্বপূৰ্ণ শিতানত এইবাৰ কিন্তু টকা কম পৰিমাণে ধৰা গৈছে। আৰু কিছু কিছু শিতান এনেকুৱা হৈছে যিবোৰ শিতানত পইচা ধৰাই যোৱা হোৱা নাই, পইচা ধাৰ্য কৰা হোৱা নাই। সেইখিনি বিষয় মই সদনৰ মজিয়াত উপস্থাপন কৰিব বিচাৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, 2022-23 বৰ্ষত ৱেলফেয়াৰ অফ হেণ্ডিকেপ যিটো শিতান, সেই শিতানত ইয়াৰ ধনৰ পৰিমাণ আছিল 186.26 crore। এইবেলি উক্ত শিতানত কোনো ধন কিন্তু ইয়াত ধাৰ্য কৰা হোৱা নাই। 2022-23 বৰ্ষৰ চাইল্ড ৱেলফেয়াৰ শিতানত যিটো ধন ধাৰ্য কৰিছিলে সেইটো আছিলে 1,675.58 crore। তো এইবেলি এই শিতানত ধাৰ্য কৰা হৈছে 1,339.29 crore, অৰ্থাৎ কমিল প্ৰায় 335.29 crore। 2022-23 বৰ্ষত শেডিউল কাষ্ট কম্পনেণ্ট প্লান তাতে ধাৰ্য কৰা আছিলে 42.94 crore। তো এইবেলি ধাৰ্য কৰা হৈছে 25.28 crore, অৰ্থাৎ এইবেলি কমিল 17.66 crore। 2022-23 বৰ্ষত ট্ৰাইবেল এৰিয়া সাব প্লেন শিতানত আছিলে 72.60 crore। এইটো এইবাৰ 23-24 ধাৰ্য কৰা ধনৰ পৰিমাণ হ'ল 44.25 crore, অৰ্থাৎ কমিল 28.35 crore। উপাধ্যক্ষ মহোদয়, আমাৰ নিউট্ৰিশ্যন যিটো বিষয় যে আমাৰ নিউট্ৰিশ্যন চাইল্ডৰ ক্ষেত্ৰত লগতে মহিলাৰ ক্ষেত্ৰত যিটো ICDSৰ প্ৰজেক্টৰ দ্বাৰা এই আঁচনিটো চলি থাকে, এই আঁচনিবোৰত আচলতে আমি বেছি ধন ধৰিব লাগে। কিন্তু এইবাৰ বাজেটত
শিশু মহিলাৰ বাবে অতি যিটো দৰকাৰী গুৰুত্বপূৰ্ণ লাগতিয়াল শিতান হ'ল ডিষ্ট্ৰিবিউশ্যন অফ নিউট্ৰিশ্যন ফুড এই শিতানত যোৱাবলি ধাৰ্য কৰা ধনৰ পৰিমাণ আছিলে 1188.39 কৰোৰ এইবুলি ধাৰ্য কৰা হৈছে 1023.40 কৰোৰ অৰ্থাৎ কমিল 165.49 কৰোৰ তো এইটো আচলতে কমিব নালাগিছিলে মাননীয় উপাধ্যক্ষ মহোদয় দীনদয়াল দিব্যাংগ পেঞ্চন শিতানত যোৱাবলি ধাৰ্য কৰা ধনৰ পৰিমাণ আছিল 137.26 কৰোৰ এইবুলি এই শিতানত কোনো ধন ধাৰ্য কৰাই নহল দীনদয়াল দিব্যাংগ পুনৰ সংস্থাপন অধীনত যোৱাবলি ধাৰ্য কৰা ধনৰ পৰিমাণ আছিল 3.80 কৰোৰ এইবুলি এই শিতানত কোনো ধন ধাৰ্যই নহল কোনো ধন দিয়াই নহল তাৰমানে মানসিক বিকাৰগ্ৰস্ত লোকৰ গৃহৰ বাবে যোৱাবলি ধাৰ্য কৰা ধনৰ পৰিমাণ আছিল 2.85 কৰোৰ এইবুলি শিতানত কোনো ধন দিয়া হোৱা নাই ঠিক তেনেদৰে আমাৰ বেটি বাচাও বেটি পঢ়াও যিটো খুব বহল প্ৰচাৰ কৰা এটা খুব এডভাৰটাইজ কৰা কেন্দ্ৰীয় চৰকাৰ আঁচনি এই আঁচনিত যোৱাবলি ধৰা হৈছিলে 8.90 কৰোৰ তাৰ পৰৱৰ্তী এইবাৰ 8.01 কৰোৰ তাৰমানে 90 লাখ পইচা ইয়াতে কমিলে এইবোৰ এইটো ছবি মই এইকাৰণে দাঙি ধৰিলো যেহেতু এই বিভাগটো সমগ্ৰ 50% অফ দ্য পপুলেশ্যন অসমক ৰিপ্ৰেজেণ্ট কৰি কেনে মহিলা শিশু দিব্যাংগ তৃতীয় লিংগ জ্যেষ্ঠ নাগৰিক সকলোৱে সামৰি এই বিভাগটোত বিভিন্ন আঁচনি ৰূপায়ণ কৰা হয় সেই ক্ষেত্ৰত এই বিভাগটোত বেছি পইচা ৰূপায়ণ দি কেনে মঞ্জুৰি দি এই বিভাগৰ আচলতে উন্নয়নৰ কামবিলাক কৰিব লাগে মাননীয় উপাধ্যক্ষ মহোদয় মই ইম্পৰ্টেণ্ট দুটা কথাই কৈ দিওঁ পইণ্ট কেইটা জাষ্ট কৈ যাম আমাৰ এতিয়া চাইল্ড ট্ৰেফিকিংটো এটা গুৰুত্বপূৰ্ণ খুব চিন্তনীয় বিষয় হৈ পৰিছে এই চাইল্ড ট্ৰেফিকিঙৰ ক্ষেত্ৰত যিখিনি পইচা ইয়াত আবণ্টন দিয়া হৈছে এলটমেণ্ট কৰা হৈছে ইয়াত যিবোৰ জিলা পৰ্যায়ত যিবোৰ আছে আমাৰ এণ্টি হিউমেন ট্ৰেফিকিং ইউনিট এই জিলা পৰ্যায়ত SP সকলে এই ইউনিটবোৰৰ নিয়ন্ত্ৰণত আছে এই জিলা পৰ্যায়ত মাত্ৰ 2 লাখ টকা দিয়া আছে এই টকাটো একেবাৰে সাফিচিয়েন্ট নহয় এই টকাটো আসলতে বৃদ্ধি কৰিব লাগে ঠিক তেনেদৰে মাল নিউট্ৰিচনত এতিয়া আমাৰ অসমৰ অৱস্থা খুবেই বেয়া আমাৰ NFS নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভিসৰ যিটো 2019-21 ৰিপৰ্ট এটো পাইছো আমি তাতে বিলো 5 ইয়াৰ্স এজৰ যিটো আন্ডাৰৱেট আমাৰ চিলড্ৰেন আছে 29.8% বিলো আন্ডাৰৱেট হৈ আছে সো 6 to 59 মান্থছৰ যিবোৰ ল'ৰা ছোৱালী আছে শিশু আছে 35.7% এটা এনিমিয়াত ভুগি আছে মহিলাসকলৰ অৱস্থা খুবেই বেয়া যিটো বডি মাছ ইনডেক্স যিটো মহিলাসকলৰ তথ্যত পোৱা গৈছে 25.7% মহিলা আজি বডি মাছ ইনডেক্স বিলো নৰ্মেলত আছে এইটো হৈছে আমাৰ সামগ্ৰিক এখন ছবি মাননীয় উপাধ্যক্ষ মহোদয় আমি যে চাইল্ড মেৰেজৰ ক্ষেত্ৰত মাননীয় উপাধ্যক্ষ 200 কোটি টকা ধৰা হৈছে বাজেটত কিন্তু এই টকাটো কি ধৰণে ব্যৱহাৰ কৰা হ'ব ইয়াতে কিন্তু বস্তুটো এতে গম পোৱা নাযায় সো মাননীয় উপাধ্যক্ষ আমি বিচাৰো যে সময় ইমান বেছি তাকৰ যে গোটেই এই বিভাগটোৰ গোটেইখিনি কথা ইয়াত আমাৰ হোষ্টেলৰ প্ৰয়োজন আছে আমাক দিব্যাংগসকলৰ যিখিনি শিক্ষা অনুষ্ঠান তেওঁলোকৰ এইবোৰত পইচা দিয়া হোৱা নাই ওমেন হোষ্টেলবোৰ কৰা নাই ওমেন ট্ৰেইনিং চেণ্টাৰবোৰত আমাৰ আপুনি ৰিপ্লাই নাপাব বহুত কিজন স্পিকাৰ আছে চাই চিটি মই বিচাৰো আমি সকলোৱে বিচাৰো যে এই বিভাগত এই হেড বিলাকত যিবোৰ হেডত পইচা দিয়া হোৱা নাই ইয়াতে যাতে আৰু বেছি পইচা দি এই বিভাগবোৰত যাতে বেছি পইচা আবণ্টন দি এই বিভাগবোৰৰ জৰিয়তে সামগ্ৰিকভাৱে অসমৰ শিশু মহিলা দিব্যাংগ জ্যেষ্ঠজনক সকলোকে যাতে উন্নয়নৰ দিশত লৈ যোৱাৰ কাৰণে মন্ত্ৰী মহোদয় চেষ্টা কৰে থ্যাংক ইউ পাৰ্লিমেণ্টাৰী ঠিক আছে মাননীয় সদস্য উৎপল বৰা খুব কম সময় 3 মিনিটমানত শেষ কৰি দিব 3 গৰাকী সদস্য আছে ৰিপ্লাইটো নাহিব নহ'লে মাননীয় উপাধ্যক্ষ ডাঙৰীয়া আজি আমাৰ সন্মানীয় বিত্তমন্ত্ৰী তথা নাৰী আৰু শিশু কল্যাণ বিভাগৰ মন্ত্ৰী ডাঙৰীয়ানীয়ে যি বাজেটত 3,04,986.12 লাখ টকা বিচাৰি যি মঞ্জুৰি উত্থাপন কৰিছিল তাত বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে এই কৰ্তন প্ৰস্তাৱৰ মই বিৰোধিতা কৰি দুআষাৰ ক'বলৈ ওলাইছোঁ উপাধ্যক্ষ ডাঙৰীয়া
আমাৰ উমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টটো আচলতে মানৱ সমাজৰ কাৰণে আমি বেকবোন হিচাপে ভাবিব লাগিব। যেতিয়ালৈকে আমাৰ শিশুসকলক সুস্বাস্থ্যৰ অধিকাৰী কৰিব নোৱাৰোঁ তেতিয়ালৈকে আমি ভৱিষ্যতে সেই শিশুজনৰ পৰা ভাল মানৱ সম্পদ গঢ় লৈ উঠিব বুলি আমি আশা কৰিব নোৱাৰোঁ। আৰু সেইকাৰণে আজি নাৰী আৰু শিশু কল্যাণ বিভাগৰ জৰিয়তে যি আবণ্টন দিছে সেই আবণ্টনৰ পুঁজি আৰু বঢ়াবহে লাগে, কমোৱাৰ প্ৰশ্ন আহিব নোৱাৰে। বিৰোধীয়ে যি গণতান্ত্ৰিক পদ্ধতিৰে যি আনিছে কৰ্তন প্ৰস্তাৱ তাক মই বিৰোধিতা কৰি ক'বলৈ ওলাইছোঁ যে আমাৰ অংগনবাদী যিখিনি চেণ্টাৰ অসমত আছে, কেন্দ্ৰ আছে, সেই কেন্দ্ৰবিলাকৰ অৱস্থা 16 চনত আমাৰ চৰকাৰ অহাৰ আগলৈকে যথেষ্ট পুতৌজনক অৱস্থাত আছিল। এজন শিশুৱে মাকৰ কোলাৰ পৰা ওলাই আহি যেতিয়া বাস্তৱ জগতখনৰ লগত চিনাকি হ'বলৈ আহে তেতিয়া বাস্তৱ জগতৰ বস্তুবিলাকৰ লগত চিনাকি হোৱাৰ প্ৰথম ষ্টেপটোৱে অংগনবাদী চেণ্টাৰবিলাকত দিয়ে। আৰু তাত আহি শিশুজনে ভাল বস্তু দেখাৰ বিপৰীতে তাত হয়তো এখন ফাটা ফ্ল'ৰ বা টিংপাতৰ পানী পৰা এটা ঘৰ দেখিবলৈ পাইছিল। কিন্তু আজি আমাৰ চৰকাৰখনে ইয়াৰ জৰিয়তে এই বিভাগৰ জৰিয়তে আজি অংগনবাদী চেণ্টাৰবিলাক পুনৰ নিৰ্মাণ কৰিবৰ কাৰণে মডেল অংগনবাদী চেণ্টাৰ নিডা বা RIDF বা বিভিন্ন ধৰণৰ শিতানৰ পৰা নিৰ্মাণ কৰিবলৈ ওলাইছে। কনভাৰ্জেন্স স্কিমত আজি PNRDৰ জৰিয়তে নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে, যাৰ জৰিয়তে শিশুজনে এটা ভাল পৰিৱেশ পায় যাতে বাস্তৱ জগতখনৰ লগত প্ৰথম শিক্ষাৰ যিটো ভেটি সেই ভেটিটোত যাতে এটা ভাল পৰিৱেশৰ মাজেৰে শিক্ষা ল'ব পাৰে অসমীয়া সমাজখনে, তাৰ কাৰণে অসম চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ইয়াৰ কাৰণে মই মাননীয় মুখ্যমন্ত্ৰী তথা আমাৰ বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ। আৰু এই অংগনবাদী চেণ্টাৰবিলাকক আৰু যাতে পুনৰ নিৰ্মাণ কৰি যাতে এটা ভাল পৰিৱেশ অসমৰ প্ৰত্যেকটো অংগনবাদী চেণ্টাৰ নিৰ্মাণ কৰি যাতে ভৱিষ্যতৰ আহিবলগীয়া আমাৰ শিশুবিলাকক যাতে এটা ভাল মানৱ সম্পদ গঢ়িবৰ কাৰণে প্ৰয়াস কৰিব পাৰে তাৰ কাৰণে প্ৰচেষ্টা হাতত ল'বলৈ বিশেষভাৱে অনুৰোধ জনাইছোঁ। আজি পোষণ স্কিম আমাৰ ৰাষ্ট্ৰীয় পোষণ অভিযানৰ জৰিয়তে আজি আমাৰ বিৰোধী সদস্যগৰাকীয়ে মাল নিউট্ৰিশ্যনৰ কথা কৈছে, পুষ্টিহীনতাৰ কথা কৈছে। ইয়াৰ জৰিয়তে এটা আমাৰ 2021 চনৰ ৰাষ্ট্ৰীয় পোষণ অভিযানৰ জৰিয়তে আৰম্ভ কৰা শিশুসকলক সুখাদ্যৰ যাতে পুষ্টিহীনতাত ভুগিব নালাগে তাৰ কাৰণে পুষ্টিকৰ খাদ্য খোৱাৰ কাৰণে আজি অংগনবাদী ৱৰ্কাৰ কৰ্মী বা হেল্পাৰসকলৰ জৰিয়তে CDPOসকলে আমি বিভিন্ন গ্ৰাছৰুটত এই কামখিনি কৰিবলৈ গৈ আছে। আৰু যাৰ জৰিয়তে আজি আমাৰ MMI বা ইনফেণ্ট মৰ্টেলিটি ৰেট এইখিনি যথেষ্ট কমি আহিছে। আৰু লগতে আমি মাল নিউট্ৰিশ্যনৰ পৰা পুষ্টিহীনতাৰ পৰা আমাৰ শিশুসকলক উদ্ধাৰ কৰিবৰ কাৰণে বা নাৰীসকলৰ গৰ্ভৱতী মহিলাসকলৰ মৃত্যুক মুখৰ পৰা ৰক্ষা কৰাৰ কাৰণে এক বিশেষ প্ৰচেষ্টা গ্ৰহণ কৰিছে। তাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰক আমি বিশেষভাৱে ধন্যবাদ জনাইছোঁ। উপাধ্যক্ষ ডাঙৰীয়া, মই এটি অনুৰোধ জনাব বিচাৰিছোঁ, যিহেতু আমাৰ মডেল অংগনবাদী কেন্দ্ৰবিলাক নিৰ্মাণ হৈ আছে, এই মডেল অংগনবাদী চেণ্টাৰবিলাকক কেন্দ্ৰবিলাকত যাতে নিউ এডুকেশ্যন পলিচিত যাতে হাইস্কুল হায়াৰ ছেকেণ্ডেৰীবিলাকৰ লগত যদি সুবিধা হয়, ডিষ্টেঞ্চ যদি মেইনটেইন হয়, তেতিয়াহ'লে তাৰ কাৰণে যাতে সেই কেম্পাছতে বনাই নিউ এডুকেশ্যন পলিচিত যাতে আমাৰ যিটো ব্যৱস্থা আছে নিউ এডুকেশ্যন পলিচিত ফ্ৰম নাৰ্চাৰী টু হায়াৰ ছেকেণ্ডেৰী লেভেললৈকে যাতে শিক্ষা ব্যৱস্থাটো একেখন ইনষ্টিটিউশ্যনতে হ'ব পাৰে তাৰ কাৰণে বিশেষভাৱে বিভাগক আমি এই কথাটো আহ্বান জনাইছোঁ যাতে মন্ত্ৰী ডাঙৰীয়াই এইটো ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰে। থেংক ইউ। আৰু আমাৰ ফিজিকেলি চেলেঞ্জ আমাৰ যিসকল শিশু আছে এই শিশুসকলক আমাৰ ডিষ্ট্ৰিক্টত যদিও আমাৰ এই ব্যৱস্থাটো অংগনবাদী ৱৰ্কাৰসকলৰ জৰিয়তে কৰা হয়, এই ক্ষেত্ৰত মই ভাবিছোঁ মই দুটামান ইম্পৰ্টেণ্ট ইছ্যু অকণমান কৈ যাবলৈ বিচাৰিছোঁ। 2 মিনিটৰ ভিতৰত মই শেষ কৰিম যে আমাৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টত যাতে এই চেণ্টাৰটো খুব ভাল কৰে ডক্টৰ যিজন আছে এটা ডেট দিয়া হয়, এইখিনি বিভাগে বিশেষ তৎপৰতা লৈছে। আৰু যাতে লৈ ফিজিকেলি চেলেঞ্জ আমাৰ বাচ্চাবিলাকক যাতে বা কোনোবা ব্যক্তি ৰৈ গৈছে তেওঁলোকক যাতে ফিজিকেলি চেলেঞ্জৰ সুবিধাৰ পৰা এখন চাৰ্টিফিকেট যি পায় সেই চাৰ্টিফিকেটখন পোৱাৰ কাৰণে যথেষ্ট সুবিধা কৰি দিব বুলি আশা কৰিছোঁ। লগতে আৰু এটা কথা আহ্বান জনাব বিচাৰিছোঁ, মন্ত্ৰী ডাঙৰীয়াৰ ডাঙৰীয়ানী দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে আমাৰ বহুতো CDPO অফিচ আমাৰ সমষ্টিবিলাকত ৰেণ্টেড হাউচত আছে। আজিৰ তাৰিখত আমাৰ এমালগেমেশ্যনৰ পিছত বহুতো বিদ্যালয়
আমাৰ এনেকুৱা বিদ্যালয় আছে যে ME LP বহুতো বিদ্যালয় এমালগেমেশ্যনৰ পিছত এবাণ্ডন অৱস্থাত আছে সেই বিদ্যালয়বিলাকত যদি CDP অফিচবিলাকক লৈ যাব পৰা হয় তেতিয়াহ'লে গভৰ্ণমেণ্টৰ ইকনমিকেল ফালৰ পৰা ইকনমিকেলি ছাইডৰ পৰা বেনিফিটেড হ'ব আৰু এই এবাণ্ডন স্কুলবিলাক যাতে জহিক হৈ যোৱাৰ পৰা ভাল হ'ব বুলি আশা কৰি মন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টিগোচৰ কৰিছোঁ যাতে CDP অফিচবিলাকত কনভিনিয়েণ্ট প্লেচত যাতে এবাণ্ডন যিবিলাক আমাৰ আফটাৰ এমালগেমেশ্যন বিদ্যালয় আছে সেইবিলাকত যাতে ব্যৱহাৰ কৰিবৰ কাৰণে এটা অনুৰোধ জনালোঁ লগতে আৰু এটা কথা আজি অংগনবাড়ী চেণ্টাৰবিলাকৰ ৱৰ্কাৰ আৰু হেল্পাৰৰ ক্ষেত্ৰত কোৱালিটি এছুৰেঞ্চৰ ওপৰত কোৱালিফিকেশ্যনৰ ওপৰত যথেষ্ট গুৰুত্ব দি মেৰিট কনচিডাৰ কৰিছে কিন্তু এটা কথা দেখিবলৈ পাইছোঁ যে ডিষ্টিংশ্যন পোৱা বা মাষ্টাৰ ডিগ্ৰী বহু বা টেট চিলেকশ্যনত পাই থকা বহু কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী লেভেলত ৱৰ্কাৰ আৰু হেল্পাৰৰ ক্ষেত্ৰত ইণ্টাৰভিউত বহে আৰু এই ক্ষেত্ৰত যিটো প্ৰপাৰ যেটো কোৱালিফিকেশ্যন বিচাৰিছে সেই কোৱালিফিকেশ্যনতকৈ অভাৰ কোৱালিফাইড মানুহৰ আচলতে যেতিয়া এপ্লাই কৰে তাত মেৰিট কনচিডাৰেশ্যন যিহেতু হয় তেওঁলোক চিলেকশ্যনত আহে যিহেতু 4th গ্ৰেডৰ ক্ষেত্ৰত আমাৰ যিটো কথা কৰিছে চৰকাৰে সেই ক্ষেত্ৰত যাতে অকণমান দৃষ্টিগোচৰ কৰি হায়াৰ ছেকেণ্ডেৰী হাইস্কুল লেভেলত পাছ কৰা SSLC পাছ কৰা কেণ্ডিডেটসকলক যাতে মেৰিট বেচিছত চিলেকশ্যন কৰে এইটো এটা মই অনুৰোধ ৰাখিল পুনৰবাৰ অকণমান এই কাটপোচনত ক'বলৈ দিয়াৰ কাৰণে উপাধ্যক্ষ ডাঙৰীয়া আপোনাক ধন্যবাদ জনাই আজি বিভাগক আৰু যাতে অধিক পুঁজি আবণ্টন দি এই বিভাগটোক যাতে শক্তিশালী কৰিব পাৰে টনকিয়াল কৰিব পাৰে তাৰ কাৰণে আহ্বান জনাই মোৰ বিৰোধী এই কটন কচবৰ তীব্ৰ বিৰোধিতা কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ নমস্কাৰ মাননীয় সদস্য আপোনাৰ এটা ৱৰ্ড দিছোঁ ডিচেবল এইটো ঠাইত আপুনি যদি দিব্যাংগজন যিটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছে most beautiful gift of God এইটো ৱৰ্ডটো ইনচাৰ্ট কৰিব পাৰে ভাল হ'ব মাননীয় সদস্য আমিনুল ইছলাম ছিনিয়ৰ আপুনি প্ৰস্তাৱটো আনিছে আপোনালোকৰ হয় কোনে ক'ব দিয়ক 5 মিনিটত শেষ কৰিব টাইম কম আমি উত্তৰটো ল'ব লাগিব মাননীয় উপাধ্যক্ষ মহোদয় উমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ এটা ডিপাৰ্টমেণ্ট খুব গুৰুত্বপূৰ্ণ ডিপাৰ্টমেণ্ট আৰু এই ডিপাৰ্টমেণ্টৰ অন্তৰ্গত যোৱা 2022 আৰু 23 বিত্তীয় বৰ্ষত মাননীয় মন্ত্ৰী মহোদয়া অসমৰ বিভিন্ন জিলাত ICDS প্ৰজেক্টৰ অন্তৰ্গত অংগনবাড়ী চেণ্টাৰসমূহ উন্নতি কৰাৰ কাৰণে যি অভিলাষী আঁচনি লৈছে 25 লাখ টকীয়াকৈ মডেল স্কুলবিলাকত দিয়াৰ কাৰণে এইটো যথেষ্ট ভাল আঁচনি আৰু ইয়াৰ জৰিয়তে মডেল অংগনবাড়ীসমূহ অহা যেহেতুকে NPS আমাৰ নিউ এডুকেশ্যন পলিচি ষ্টাৰ্ট হ'ব তাতে আমাৰ LP স্কুলৰ কামবিলাক ষ্টাৰ্ট হ'ব ইয়াৰ কাৰণে ভাল কাম কৰিছে লগতে জাষ্ট মই যেহেতুকে আপুনি 5 মিনিট সময় দিছে 5 মিনিট শেষ কৰিব দিছে মই জাষ্ট দুটা কথাই ক'ম যে এই ICDS প্ৰজেক্টবিলাকৰ আৰু অংগনবাড়ী যি চেণ্টাৰ আছে এই চেণ্টাৰবিলাকত আপোনাৰ অংগনবাড়ী হেল্পাৰ আৰু ৱৰ্কাৰ থাকে এই ৱৰ্কাৰসকলে যিখিনি কাম কৰে যথেষ্ট বহুত ভাল কাম কৰে মাত্ৰ তেখেতসকলে যে টিচিং কাম কৰিব সেইটো নহয় মাত্ৰ স্কুলত গৈ অংগনবাড়ী চেণ্টাৰত গৈ কিনে টিচিং কাম কৰিছে সেইটো কৰা নাই লগতে কিছুমান কাম কিন্তু অন্যান্য ডিপাৰ্টমেণ্টৰ কাম কৰি দি আছে ৰেচন কাৰ্ডৰ কাম ভোটাৰ লিষ্টৰ কাম ফিজিকেলি চেলেঞ্জ পাৰ্চন আপোনাৰ আইডেণ্টিফাই কৰাৰ কাম ইলেকশ্যন মেটাৰৰ কাম অৰুণোদয়ৰ কাম যথেষ্ট যিমান আনুষংগিক কাম থাকে গোটেইখিনি কাম আপোনাৰ অংগনবাড়ী কৰ্মী আৰু সহায়কসকলে কৰি আছে আৰু যদি আপোনাৰ দৰমহাৰ ফালে চোৱা যায় যে অসমৰ ভিতৰত য'ত সবচে বেছি কষ্ট কৰা কৰ্মীসকল হ'ল আপোনাৰ অংগনবাড়ী চেণ্টাৰৰ সহায়িকা আৰু কৰ্মী আৰু সবচে কম দৰমহা পোৱা যদি ব্যক্তি আছে সেই আপোনাৰ অংগনবাড়ী চেণ্টাৰৰ এই কৰ্মী দুজনী আছে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যেহেতুকে আপোনাৰ ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে মিলি কিনে আপোনাৰ অংগনবাড়ী চেণ্টাৰৰ কৰ্মীসকল আৰু আপোনাৰ হেল্পাৰসকলে দৰমহা দি আছে দৰমহাৰ পেটাৰ্ণটো হৈছে ৱৰ্কাৰে পাই আছে আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা 4,500 and state government is providing 2,000 আৰু হেল্পাৰে পাই আছে 2,250 আৰু হল ষ্টেট গভৰ্ণমেণ্টৰ পৰা পাই আছে 1,000 এইটো এই দৰমহা 6,500 টকা আৰু আপোনাৰ 3,250 টকা এইটো একেবাৰে আপোনাৰ নিম্নমানৰ দৰমহা বুলি ক'ব লাগিব গতিকে আমি এই সদনত যেহেতু বিভাগীয় মন্ত্ৰীসকল ইয়াত উপস্থিত আছে মই এটা অনুৰোধ কৰিম এই যে আমি অৰুণোদয় যিটো আমি স্কিম দিলোঁ বহু আপোনাৰ মানুহক অৰুণোদয় স্কিম দিয়া হৈছে 1250 টকা এতিয়া 1450 টকা পাব ভাল কথা
লগতে যদি এই দুখীয়া এই যিসকলে নেকি আপোনাৰ অংগনবাড়ী কৰ্মী কাম কৰি আছে বা হেল্পাৰ কাম তেখেতসকলে যদি আপোনাৰ অৰুণোদয় স্কিম এটাকৈ দিয়া গ'লাহেঁতেন তেতিয়া অট'মেটিক দৰমহাটো বাঢ়ি গ'লেহেঁতেন মই মাননীয় বিভাগৰ মন্ত্ৰীক আৰু এটা অনুৰোধ কৰিম চেণ্ট্ৰেল গভৰ্ণমেণ্ট এটা প্ৰস্তাৱ পঠাব লাগে যে আপোনাৰ 4,500 টকা আৰু 2,250 টকা এইটো একদম মানে কম দৰমহা হৈছে দৰমহাটো অলপ বৃদ্ধি কৰিব লাগে তেখেতক যি কষ্ট কৰে যি কাম কৰে ইয়াৰ প্ৰতিদান দিব লাগে মাননীয় উপাধ্যক্ষ মহোদয় মোৰ সমষ্টিৰ কথা কৈ দুটা ICDS প্ৰজেক্ট আছে এটা দলগাঁও ICDS প্ৰজেক্ট আৰু এটা বেছিমাৰী ICDS প্ৰজেক্ট এই দুইখন ICDS প্ৰজেক্টৰ অফিচ ৰেণ্টেড চলি আছে সমষ্টি অসমৰ প্ৰত্যেকটো সমষ্টিতে কিন্তু আপোনাৰ হেৰি আছে চৰকাৰী মাটি আছে কম বেছি পৰিমাণে মাটি আছে মই মাননীয় মন্ত্ৰী মহোদয়ক মই এটা অনুৰোধ কৰিম যে আপুনি এটা ডিপাৰ্টমেণ্টৰ এটা নোটিছ যদি ইস্যু কৰি দিয়ে এটা অৰ্ডাৰ যদি পাছ কৰি দিয়ে যে য'ত চৰকাৰী মাটি আছে এই অংগনবাদী ICDS প্ৰজেক্টসমূহ নিজৰ জায়গাত আপোনাৰ চৰকাৰে মাটি দি কিনে নিজৰ জায়গাত এষ্টাব্লিছ কৰিব লাগে যিমান টকা আপোনাৰ ভাড়া দি আছে আপোনাৰ ICDS প্ৰজেক্টৰ নামত 30,000 25,000 50,000 টকা ভাড়া যায় আছে গতিকে মই মাননীয় বিভাগীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম চৰকাৰৰ ৰাজহ বৃদ্ধিৰ কাৰণে ৰক্ষা কৰিবৰ কাৰণে আপোনাৰ এই ICDS প্ৰজেক্ট কেইটা কমচে কম আপোনালোকে মাটি যোগাৰ কৰি নিজাকৈ ঘৰ বনাই ল'ব লাগে মাননীয় উপাধ্যক্ষ মহোদয় মই মোৰ দলগাঁও সমষ্টিৰ 569 আপোনাৰ দলগাঁও শিয়ালবাৰী ICDS প্ৰজেক্টৰ অন্তৰ্গত অংগনবাড়ী চেণ্টাৰ আছে আৰু বেছিমাৰী ICDS প্ৰজেক্টৰ অন্তৰ্গত আপোনাৰ 88 নাম্বাৰ আপোনাৰ অংগনবাড়ী চেণ্টাৰ আছে ইয়াৰে এতিয়ালৈকে আপোনাৰ 241 অংগনবাড়ী চেণ্টাৰ জৰাজীৰ্ণ অৱস্থাত আছে কোনো আপোনাৰ ঘৰ আছে চালি আছে কিন্তু আপোনাৰ হেৰি নাই ৱাল নাই আৰু ৱাল মানে আপোনাৰ বেৰো নাই বুলি ক'ব লাগিব এইটো কাচ্চা বেৰো নাই এনেকুৱা অৱস্থাত আছে তাৰে আপোনাৰ 58 নাম্বাৰ অংগনবাড়ী চেণ্টাৰ বেছিমাৰী ICDS প্ৰজেক্টৰ অন্তৰ্গত আপোনাৰ ঘৰে নাই মাত্ৰ ওপৰ জাস্কাল টিংখিনি আছে আৰু আপোনাৰ 26 অংগনবাড়ী চেণ্টাৰত দলগাঁও শিয়ালমাৰী ICDS প্ৰজেক্টৰ আণ্ডাৰত 26 নাম্বাৰ অংগনবাড়ী চেণ্টাৰ মাটিয়ে নাই আৰু 12 নাম্বাৰ অংগনবাড়ী চেণ্টাৰ আণ্ডাৰ বেছিমাৰী ICDS মাটি নাই গতিকে মই মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যিহেতুকে চৰকাৰী লেণ্ড আছে যদি আপোনালোকে এই সাৰ্কুল অফিচাৰক আৰু অংগনবাড়ী ডিপাৰ্টমেণ্ট ICDS প্ৰজেক্টৰ যি আপোনাৰ বিষয়াসকল আছে তেখেতসকলক যদি অৰ্ডাৰ দিয়ে মাটি যোগাৰ কৰি নিজৰ জায়গাত ডিপাৰ্টমেণ্টে কাম ষ্টাৰ্ট কৰিব লাগে ধন্যবাদ স্যাৰ ধন্যবাদ মাননীয় সদস্য ৰূপজ্যোতি কৰ্মী 3 মিনিট দিছে দলে হয় পৰম সদৰ ডেপুটি স্পিকাৰ স্যাৰ আপুনি মোক এই হিতানত ক'বলৈ দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে ইয়াৰ বিৰোধিতা কৰিছোঁ আজি ভগৱান বিষ্ণুৰ মানে সপ্তম অৱতাৰ ৰাম ভগৱানৰ জন্মদিন সেয়েহে মই এটা প্ৰাৰ্থনা গাই ল'ব বিচাৰিছোঁ कौशल्या दशरथ के नंदन राम ललाट पे शोभित संदन रघुपति की जय बोले लक्ष्मण राम सिया का हो अभिनंदन अंजनी पुत्र पड़े हैं चरण में राम सिया जपते हैं तन मन में मंगल भाव अमंगल हारे द्राव सुदर्शित अजिर बिहारी राम सिया राम राम सिया राम राम सिया राम राम सिया राम माननीय डेपुटी स्पीकर सर আমি যদি চাওঁ আজি মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰৰ আৰু বিশেষকৈ বিত্ত আৰু আমাৰ লখিমী স্বৰূপা আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ নেতৃত্বত বৰ্তমান আমাৰ মহিলা আৰু শিশুৰ এই গুৰুত্বপূৰ্ণ বিভাগটোৰ দায়িত্বত আছে মই দীঘলীয়াকৈ বক্তব্য নাৰাখোঁ 3 মিনিট শেষ কৰিব চেষ্টা কৰিম আজি যদি চাই বিশেষকৈ আমাৰ যদি ইয়াত গুলি ফুটে বম ফুটিছিল যিখন অসমত ইয়াত যদি ধৰ্ণা প্ৰতিবাদ হয় ইয়াত বিশেষকৈ আমাৰ মহিলাসকল শিশুসকলে বিশেষকৈ ভুগিব লগা হয় আজি আছপা আইন অসমৰ প্ৰায় 25খন জিলাৰ পৰা আজি উদ্ৰ কৰা হৈছে মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক আমি ধন্যবাদ জনাম
চাহ বাগানৰ শ্ৰমিকৰ এদিনৰ মজুৰি আজি চাহ বাগানৰ শ্ৰমিকৰ এজনী মজুৰি আজি পাই আছিলে 137 আজি বৰ্তমান চৰকাৰে বৃদ্ধি কৰি চাহ শ্ৰমিক মহিলাসকলে বিশেষকৈ 90% মহিলাসকলে আজি চাহপাত তোলে 232 লৈকে বৃদ্ধি কৰিলে আজি জব কাৰ্ডত 229 টকালৈকে কেইদিনমান আগলৈকে চাই আছিলে 146 পৰা বৰ্তমান চৰকাৰখনে বৃদ্ধি কৰি এতিয়া 1 এপ্ৰিলৰ পৰা দিব গৈ আছে 238 আকৌ 9 টকা বৃদ্ধি কৰিলে আজি জব কাৰ্ডত কোনে কাম কৰে 90% মহিলাসকলে কাম কৰে আজি মাননীয় বৰ্তমান দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী আজি ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বৰ বৰ্তমান চৰকাৰখনে আমি শলাগ ল'বই লাগিব আজি বিহুৰ লগত জড়িত হৈ আমাৰ আইসকল আজি বিহুসকলৰ লগত জড়িত হৈ আমাৰ মহিলাসকল আজি 1.5 লাখ টকাকে বিহু কমিটিসমূহক দি আজি বৰ্তমান চৰকাৰখনে যিটো গুৰুত্ব দিছে আজি জল জীৱন মিছনৰ পানী আজি পানী নদীৰ পৰা কঢ়িয়াব লগা হৈছিল আজি কুঁৱাৰ পৰা পানী আনিব লগা হৈছিল আগৰ চৰকাৰে কোনো গুৰুত্ব নিদিলে মানে ইনটাইম নকৰিব আজি ৰামনৱমী যদি আজি কৰে আপোনালোকৰ মাননীয় অধ্যক্ষ ইউ এড্ৰেছ দ্য চেয়াৰ মাননীয় অধ্যক্ষ ইউ এড্ৰেছ দ্য চেয়াৰ মোক যদি ইনটাইম কৰে মই কাকুৱে ক'ব প্লিজ না মই কাকুৱে ক'ব নিদিওঁ মন্ত্ৰী মহোদয় প্লিজ যদি ক'বলৈ নিদিয়ে এড্ৰেছ দ্য চেয়াৰ মই কিন্তু কাকুৱে ক'ব এড্ৰেছ দ্য চেয়াৰ আপোনালোকে ক'বলৈ দিয়ক আপোনালোকৰ সময়ত আপোনালোকে ক'ব আজি মাইক্ৰ' ফাইনেন্সৰ আপুনিতো আৰুৱে নক'ব মই ক'বই নিদিওঁ মাননীয় অধ্যক্ষসকল ওচৰত গৈ পেলাই মই কাগজ ফালি আপোনাক মাননীয় অধ্যক্ষ প্লিজ এড্ৰেছ দ্য চেয়াৰ মোক খং উঠাব মই বেলেগ মাননীয় অধ্যক্ষ ৰূপজ্যোতি কৰ্মী এড্ৰেছ দ্য চেয়াৰ প্লিজ এটা শব্দ কয় মাননীয় অধ্যক্ষসকল ডিষ্টাৰ্ব নিদিব আপোনাৰ মাইক ফালি দিম প্লিজ আপোনাক ক'বলৈ নিদিওঁ প্লিজ আজি মাইক্ৰ' আপোনালোকৰ জ্বলিছে মই 1 মিনিট কৈ দিম মাইক্ৰ' ফাইনেন্সৰ আজি মাননীয় উপাধ্যক্ষ মহোদয় আজি অসমখনত 10 লাখতকৈ অধিক মহিলাক আজি সন্মান জনাই ৰিলিফ আঁচনি দিয়াটো শলাগ ল'বই লাগিব আজি যদি চাই ফ্ৰী টেক্সট বুক আজি দেউতাকসকলে কামলৈ গুচি যায় আজি মাকসকল আজি সন্তানসকলক বিদ্যালয়লৈ পঠিয়াই এই চিন্তা কৰিছিল ফ্ৰী টেক্সট বুকে হওক ফ্ৰী এডমিশ্যনে হওক কলেজ ইউনিভাৰ্চিটি পৰ্যন্ত অৰুণোদয় আঁচনি হওক আজি নতুন আজি অংগনবাড়ী কেন্দ্ৰ খুলি এইখন চৰকাৰে আপোনাৰ বেছি নহয় 30 বছৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বৰ চৰকাৰ থাকিবই 30 বছৰ আপোনালোকে বিৰোধিতা বহিব লাগিব 30 বছৰ খাটাং ৰামনৱমী দিনাখন কৈ দিছোঁ মই আজি ৰামনৱমী ভগৱান বিষ্ণুৰ আজি সপ্তম অৱতাৰ ৰামৰ আজি জন্ম আজি কৈছে 30 বছৰ আপোনালোকে বিৰোধী থাকিবই লাগিব আপোনালোকে আজি ইয়াত আহিব নোৱাৰে চিন্তা কৰিব নালাগে একদম চিন্তা নকৰিব আজি বৰ্তমান চৰকাৰখনে অসম ভৈৰৱ আজি যি আঁচনি আৰু 30 ছেকেণ্ড আজি এই চৰকাৰখনে আজি যদি চাই স্বনিৰ্ভৰশীল নাৰী আত্মনিৰ্ভৰ অসম বাইকৰ ৰিং মাফ আজি মহিলা বিশেষকৈ IMR ইনফেণ্ট মৰ্টেলিটি মেটাল মৰ্টেলিটি ৰোধ কৰিবৰ কাৰণে চাহ বাগানৰ শ্ৰমিকৰ মহিলাসকলক আজি 12,000কে টকা দিয়া মাহে এই কথাটো ধেমালি নহয় 6 মাহৰ কাৰণে 15,000 কৰিব আজি হেল্থ আঁচনি হওক দিব্যাংগসকলৰ আঁচনি হওক NGO স্থাপিত কৰি হওক চাইল্ড ট্ৰেফিকিং উমেন ট্ৰেফিকিঙৰ পৰা ব্যৱস্থা লৈ হওক উমেন হেল্পলাইন কৰি পেলাই হওক উজ্জ্বলা আঁচনি হওক শক্তি আজি চৰ্দৰ গৃহ যোগেদি হওক নাৰী শক্তি পুৰস্কাৰ যোগেদি হওক স্ত্ৰী শক্তি পুৰস্কাৰ যোগেদি হওক মহিলা পুলিচ ভলেণ্টিয়াৰ যোগেদি হওক মহিলা শক্তি কেন্দ্ৰ যোগেদি হওক নিৰ্ভয়া আঁচনি যোগেদি হওক এইখন চৰকাৰে যি কৈছে 30 বছৰ নহয় 40 বছৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব চৰকাৰ লাগিব আপোনালোকে 40 বছৰ ইপিনে থাকক ধন্যবাদ প্লিজ থেংক ইউ মাননীয় অধ্যক্ষ মনোৰঞ্জন তালুকদাৰ প্লিজ মাননীয় ডেপুটি স্পিকাৰ ছাৰ মই কৰ্তন প্ৰস্তাৱ আনিছোঁ কাৰণ এই বিভাগটোৰ ওপৰত আমাৰ ৰাজ্যখনৰ বিকাশটো নিৰ্ভৰ কৰে আৰু এই বিকাশটো যিহেতু এইটো বিভাগৰ ওপৰত যথেষ্ট পৰিমাণে নিৰ্ভৰ কৰে কিন্তু বৰ দুৰ্ভাগ্যজনকভাৱে এই বিভাগটোৰ ব্যৰ্থতাৰ কাৰণে আমাৰ ৰাজ্যৰ বিকাশটো বাধাগ্ৰস্ত হৈছে মই দেখিছোঁ আমাৰ ৰাজ্যখনত আজি অংগনবাড়ী কৰ্মীসকলে 6,500 টকাত কাম কৰিব লগা হৈছে ৰাজ্যিক শ্বেয়াৰ ইয়াতে মাত্ৰ 2,000 টকা বিপৰীতে আমি এই কথাটো দেখিছোঁ বিভিন্ন ৰাজ্যত এই ধৰণে এই অংগনবাড়ী কৰ্মীসকলক ষ্টেট ফালৰ পৰা ৰাজ্যৰ ফালৰ পৰা
তেওঁলোকক মজুৰি বৃদ্ধি কৰিছে। এই তেলেংগানাৰ কথাটো ক'বই নালাগে, ৯,১৫০ টকালৈকে দিয়ে। হাৰিয়ানাৰ কথা, দিল্লীৰ কথাও আমি উল্লেখ কৰিব পাৰোঁ। কিন্তু আমাৰ ৰাজ্যখনত মই বাজেট বিতৰ্কতো এই কথাটো কৈছিলোঁ, তেওঁলোকৰ মাননি বৃদ্ধি কৰাৰ ক্ষেত্ৰত এই বিভাগটো সম্পূৰ্ণভাৱে আওকাণ কৰিছে বিভাগে আৰু এই সমস্যাটো জীয়াই ৰাখিছে। আমাৰ এতিয়া নিৰ্যাতিত অৱস্থাত এইসকল আছে, কৰ্মী সহায়িকাসকল আছে। কিন্তু এই বিভাগটোৰ আন কিছুমান কথা বতৰা যিটো দেখিছোঁ আমি, মেটাৰনিটি ডেথ এতিয়া 47 আউট অফ 1000 যদি হয়, MMRৰ ক্ষেত্ৰত হায়েষ্ট ইন দ্য কাণ্ট্ৰি। এই হায়েষ্ট ইন দ্য কাণ্ট্ৰি বা আজি শিশুৰ ক্ষেত্ৰত শিশুৰ মৃত্যুৰ হাৰটোত যদি এতিয়া এভাৰেজ অল ইণ্ডিয়া যদি 40 হয়, আমাৰ এতিয়া 48 আউট অফ 1000। কিয় আমি এচিভ কৰিব পৰা নাই? ইমান দক্ষ চৰকাৰ। এতিয়া ৰামনৱমীৰ দিনাখনো যদি আমি এই কথা বতৰাবিলাকৰ কোনো সদুত্তৰ নাপাওঁ, তেতিয়াহ'লে স্বাভাৱিকতে অসুবিধা হয়। কিয় আমাৰ এই ব্যৰ্থতা? কিয় এই ব্যৰ্থতা? এই ব্যৰ্থতাটো আমি কাটি উঠা দৰকাৰ। কিন্তু এতিয়া মই আৰু এটা বিষয়লৈকে আপোনাৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়লৈকে। মই অসম চৰকাৰৰ বিভিন্ন বিভাগৰ কাম কাজ যেতিয়া আমি পৰ্যালোচনা কৰোঁ, মই আটাইতকৈ এই বিভাগটোত বৈষম্যটো দেখিছোঁ বিৰোধী পক্ষৰ প্ৰতি। সাংঘাতিক বৈষম্য। অংগনবাদী কেন্দ্ৰ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত মোৰ সমষ্টিত তেতিয়ালৈকে মাত্ৰ 2টা হৈছে, কিন্তু মই জানো বিভিন্ন বিধায়কৰ সমষ্টিত 21টা, 22টা, 25টা, 30টা হৈছে। এনেকুৱা কথাটো হ'ব নালাগিছিল। আনকি মুখ্যমন্ত্ৰীৰ নিজস্ব বিভাগতো বিৰোধী পক্ষত অলপমান ইফাল সিফাল হ'লেও বিৰোধী পক্ষৰ প্ৰতি এটা অনুকম্পা থাকে, তেওঁলোকে সেই ব্যৱস্থাটো কৰে। কিন্তু এই মন্ত্ৰীগৰাকীয়ে এনেকুৱা বৈষম্য কৰিছে, এইটোৱে এটা কুদৃষ্টান্ত হৈ থাকিব এই সমষ্টিত। যদি অংগনবাদী কেন্দ্ৰ নাপাতে, মাত্ৰ 2টা মোৰ সমষ্টিত নাযায়, ঠিক আছে। এইটোৱে যদি বৈষম্য হয়, এইটোৱে যদি কথা হয়, আজি পৰিষদীয় মন্ত্ৰীয়ে কৈছে উপাধ্যক্ষ মহোদয়, মই হাউচত আছো। অধ্যক্ষ মহোদয়, মোৰ কথাখিনি শুনি পেলাই মোক ৰিপ্লাই কৰি পেলাই শুনিবলৈ শুনক। ৰিপ্লাই দিব যেতিয়া আপুনি দিব যেতিয়া ৰিপ্লাই দিব মোৰ ক'বলৈ দিয়ক, কনক্লুড কৰিম। মই কৈছোঁ এই বিভাগটোৰ কাৰণে এই বিভাগৰ পিছুৱাই আছে। এই বিভাগ মই সেই কথাটো দোহাৰিলোঁ। ৰাজ্যৰ এক মিনিট। পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰে অংগনবাদী চেণ্টাৰ চেংচন নকৰে, গতিকে মিনিষ্টাৰ আছে, হি উইল ৰিপ্লাই। আপোনালোকে নহয়, আপোনালোকে বেয়া কৰিছে। দায়িত্ব বুজি পাব লাগে। আপোনালোকে হালা কৰিছে কাৰণে পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰে কৈছে। আপোনালোকে হালা কৰাৰ কাৰণে পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰে কৈছে। আপোনালোকে শুনক, আপোনালোকৰ নিজৰ সদস্যৰ কথাবিলাক নুশুনে কিয়? মিনিষ্টাৰ উইল ৰিপ্লাই। আপোনালোকে হালা কৰিছে, তেখেতলোকে পাৰ্টিকুলাৰ কেইজনমান মিনিষ্টাৰ টাৰ্গেট কৰি কয়, আমি কিয় নকম? আমি কমেই। আপোনালোকে ৰঞ্জিত দাসক টাৰ্গেট কৰি ক'ব, আপুনি কেইজন পাৰ্মানেণ্ট মন্ত্ৰীক টাৰ্গেট কৰিব। এনেকে নহ'ব। আপোনালোকে কথা শুনক প্লিজ। চবতে কিয় উঠে? আমি যিদিনাখন ওট লৈছিলো
আমি যিদিনাখন আমি ভোট লৈছিলোঁ আমাৰ মুখ্যমন্ত্ৰীয়ে সেইদিনাখন এছেম্বলিত থিয় হৈ কৈছিল আমি ভাইব্ৰেণ্ট ডেমক্ৰেচিলৈকে যাব বিচাৰিছোঁ ৰাজ্যখন আৰু বিৰোধী পক্ষৰ এইটো ডেমক্ৰেচি নেকি মুখ্যমন্ত্ৰীয়ে কৈছে ভাইব্ৰেণ্ট ডেমক্ৰেচিৰ কথা আৰু বিৰোধী পক্ষক বিৰোধী পক্ষই ৰাম সাহসীয় পক্ষক একো ৰুলিং নিদিব এটা বাক্যই শেষ কৰিম মই আপোনাৰ দুটা বাজি লগা আছে প্লিজ ৰূপজ্যোতি কৰ্মী ডাঙৰীয়া আৰে দেখিছো স্পিকাৰ সাহেব
মাননীয় পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ মিনিষ্টাৰ ভাইব্ৰেণ্ট ডেমক্ৰেচি মাননীয় ডেপুটি স্পিকাৰ ছাৰ মোৰ অলপমান কনক্লুজন আছে মই কাজিয়া কৰিব খোজা নাই মই কাজিয়া নকৰো কিন্তু মোক বুঢ়া আঙুলি দেখুৱাইছে অবাইচমাত সদস্যই এইটো ব্যৱস্থা ল'ব লাগে অবাইচমাত যদি আছে অবাইচমাত মাতিছে বুঢ়া আঙুলি দেখুৱাইছে এইটো ব্যৱস্থা ল'ব লাগে প্ৰথম এভৰিথিং উইল বি এক্সপেণ্ডেড এইটো বাতিল কৰক একশন লওক দুইটা ৰেসপন্স কৈ দিয়ক বুঢ়া আঙুলি দেখুৱাই আছে মই কৈ থাকোঁতে যে ইণ্টাৰ বুঢ়া আঙুলি দেখুৱাই আছে বিৰোধী দলৰ খাৰিজ কৰিব লাগে আৰু বুঢ়া আঙুলি দেখুওৱা বন্ধ কৰিব লাগে দেই বুঢ়া আঙুলি দেখুৱাব নালাগে বুঢ়া আঙুলি দেখাব নালাগে বাহুবল দেখাব নালাগে ৰুলিং দিব লাগে বুঢ়া আঙুলি দেখুওৱা যাতে ভৱিষ্যতে নহয় এই হাত নহয় তাৰ পিছতো আকৌ দুটা বুঢ়া আঙুলি দেখুৱাইছে একেবাৰে তুলি পেলাই এটা নহয় দুটা দেখুৱাইছে মাননীয় আৰু এইটো এটা ব্যৱস্থা ল'ব লাগে মই হলে মানে 7 বাৰ এক্সপেল হলোহেঁতেন এতিয়ালৈকে মাননীয় সদস্য অখিল গগৈ মোক 7 বাৰ এক্সপেল কৰিলোহেঁতেন যেনেকৈ কৰিছে মাননীয় সদস্য অখিল গগৈ হয় 3 মিনিটত শেষ কৰিব আমাৰ ৰিপ্লাই ল'ব লাগিব বাকী চবে 5 মিনিটকৈ কৈছে অধ্যক্ষ মহোদয় মোকো 5 মিনিট দিব শ্ৰদ্ধেয় উপাধ্যক্ষ মহোদয় মই পোনে পোনে যিহেতু মোৰ টাইমটো কম পোনে পোনে যাওঁ 23 ডিচেম্বৰ 2015 তাৰিখৰ দিনা অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক ৰেগুলাৰাইজ কৰিব লাগে বুলি আৰু যেতিয়ালৈকে ৰেগুলাৰাইজ নহ'ব তেওঁলোকৰ দৰমহা বৃদ্ধি কৰিব লাগে বুলি এটা প্ৰস্তাৱ ডাইৰেক্টৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে চৰকাৰলৈ প্ৰেৰণ কৰিছিল অধ্যক্ষ মহোদয় মোৰ প্ৰথমতে ক'ব খুজিছোঁ যে অংগনবাদী এইটো অসম অংগনবাদী কৰ্মী সহায়িকা সন্থা তেওঁলোকৰ আন্দোলনৰ ফলস্বৰূপে আৰু সেই মিটিংখনত ময়ো আছিলোঁ ডাইৰেক্টৰ ছ'চিয়েল ৱেলফেয়াৰৰ লগত তেতিয়া এটা প্ৰস্তাৱ লৈছিলে আৰু প্ৰস্তাৱত পূৰা কপি অফিচিয়েল প্ৰপ'জেল মোৰ হাতত আছে গতিকে মই প্ৰথমতে মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যে অসমৰ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলক নিয়মীয়াকৰণ কৰিবৰ কাৰণে চাকৰি আৰু তেওঁলোকৰ দৰমহা বৃদ্ধি কৰিবৰ কাৰণে যেতিয়ালৈকে নিয়মীয়া নহয় তেতিয়ালৈকে বৃদ্ধি কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ অধ্যক্ষ মহোদয় অংগনবাদী কৰ্মীসকলে আজিৰ দিনটোত অসমত 6,500 টকাৰ দৰমহা পায় সেৱাৰ ফলস্বৰূপে 6,500 টকাৰ ৰেমুনাৰেশ্যন পায় তাৰে 4,500 টকা কেন্দ্ৰীয় চৰকাৰে আৰু অসম চৰকাৰে 2,000 টকা দিয়ে অংগনবাদী সহায়িকাসকলে 2,250 টকা পায় কেন্দ্ৰীয় চৰকাৰৰ পৰা আৰু অসম চৰকাৰৰ পৰা 1,000 টকা পায় মুঠতে 3,250 টকা পায় কিন্তু আমি দেখিছোঁ যে কালি 23 তাৰিখৰ দিনা লোকসভাত যি প্ৰশ্নৰ উত্তৰ দিছে সেই লোকসভাত দিয়া প্ৰশ্নৰ উত্তৰ দেখিছোঁ যে ষ্টেট চেয়াৰবিলাকৰ ক্ষেত্ৰত অন্য ৰাজ্যবিলাকে বহুত বেছি দি আছে যেনেকৈ ধৰক তেলেংগানাই ষ্টেট চেয়াৰ কৰ্মীৰ কাৰণে 9,150 টকা এক্সট্ৰা দিছে আৰু অংগনবাদী হেল্পাৰৰ কাৰণে 5,550 টকা দিছে গতিকে তেলেংগানাত বহুত বেছি দৰমহা অংগনবাদী কৰ্মী সহায়িকাসকলে পায় ঠিক তেনেকৈ দিল্লী ঠিক তেনেকৈ আনকি কেৰেলাতো অংগনবাদী কৰ্মী আৰু সহায়িকাবিলাকৰ যিটো ৰেমুনাৰেশ্যন এইটো যথেষ্ট বেছি আজিৰ দিনটোত কোনো মানুহে তেওঁ সেৱাই কৰক বা তেওঁ চাকৰিয়ে কৰক যিয়ে নকৰক লাগিলে 6,500 টকা আৰু 3,250 টকাত কেতিয়াও পৰিয়াল চলোৱাটো সম্ভৱ নহয় এইটো যদি কৰিবলৈ দিয়ে তেতিয়াহ'লে ব্যৱস্থাটো ভালকৈ নচলিব শিশুসকলৰ প্ৰতি প্ৰকৃত প্ৰতিপালন নহ'ব আৰু কৰাপশ্যন হ'ব গতিকে মই ডিপাৰ্টমেণ্টক অনুৰোধ জনাইছোঁ এইটোৰ এটা অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰিব লাগে দ্বিতীয় বস্তুটো হ'ল অধ্যক্ষ মহোদয় দ্বিতীয় বস্তুটো হ'ল আপুনি অলপ কুইকলি কওক টাইম কম আপোনাৰ হয় আজি অসমত আজি কেন্দ্ৰীয় চৰকাৰৰ লোকসভাত দিয়া এটা প্ৰশ্নৰ উত্তৰত যোৱা 24 মাৰ্চ তাৰিখৰ দিনা এই কেইদিনমানৰ আগত 24 মাৰ্চ তাৰিখৰ দিনা দেখুৱাইছে যে অসমত ষ্টাণ্টেড মানে একেবাৰে ষ্টাণ্টেড যিসকল মানুহ আছে যিসকল মানে বয়সটো চাই তেওঁলোকৰ উচ্চতাটো বৃদ্ধি হোৱা নাই তেনেকুৱা মানুহৰ সংখ্যাৰ ক্ষেত্ৰত অসম 8 নম্বৰত আহি গৈছে অসম 8 নম্বৰত আহি গৈছে হয় এইটো বৃদ্ধি কৰি এইটো খুব বেয়া হৈছে এতিয়া অসমৰ 35.3% মানুহ এনেকুৱা অৱস্থাত আছে ঠিক
তেনেকৈ আণ্ডাৰ ৱেটত আছে 32.8% মানুহ। অসম এই ক্ষেত্ৰত ভাৰতৰ ভিতৰত সপ্তম। আনহাতে ৱাষ্টিঙৰ ক্ষেত্ৰত যাক বয়স অনুপাতে হাইটটো যাৰ বৃদ্ধি হোৱা নাই, সেইটোৰ ক্ষেত্ৰত দেখা গৈছে যে অসম 5th, পঞ্চম। গতিকে এই যিটো অৱস্থা অসমত, অৰ্থাৎ মেল নিউট্ৰিশ্যনৰ ক্ষেত্ৰত অসমৰ শিশুসকলৰ যি অৱস্থা, এইটো অত্যন্ত ভয়ানক। গতিকে মই অধ্যক্ষ মহোদয় এই গোটেই বিষয়টো বিবেচনা কৰি ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টক এই বিষয়টো বিবেচনা কৰি প্ৰকৃত অৰ্থত এখন স্বাধীন গণতান্ত্ৰিক দেশৰ নাগৰিকবিলাকক, শিশুসকলক দিবলগীয়া ব্যৱস্থাবিলাক দিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। আৰু শেষত এই যিটো বিষয় উত্থাপন কৰিছিলে আমাৰ সন্মানীয় বিধায়ক মনোৰঞ্জন তালুকদাৰে, যে সকলোকে অংগনবাদী কেন্দ্ৰবিলাক সমানে দিয়া দৰকাৰ। কাৰণ আমাৰ বিৰোধী পক্ষৰ মডেল অংগনবাদী কেন্দ্ৰবিলাক যদি কমকে বনায়, আমাৰ অঞ্চলৰ শিশুবিলাকে তাৰমানে কি বেয়া ঠাইত থাকিব লাগে নেকি? You are asking for more Anganwadi center, but you are not taking the reply. যদি আপোনালোকে সেইকাৰণে মই অনুৰোধ কৰিছোঁ সকলোৰে প্ৰতি সমান বিচাৰ কৰিব লাগে, এই অনুৰোধ মই ৰাখিছোঁ। লৰেন্স ইছলাৰী ক'ব, আমাৰ দুৰ্গা দাস বড়ো ডাঙৰীয়া। উপাধ্যক্ষ মহোদয়, মই খালি দীঘলীয়া কৰিব খোজা নাই, দুটা কথা ক'ব খুজিছোঁ। 5 মিনিটো নালাগে মোক, 2 মিনিট লাগিব। 2 মিনিটতে শেষ কৰক, টাইম নাই। অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, কেইবাগৰাকীও বক্তব্যত বিভিন্ন ধৰণৰ বিষয় ৰাখিলে। ইয়াত চব কথা কৈ আছে। মডেল অংগনবাদী কেন্দ্ৰবিলাক ইমান সুন্দৰকৈ, যেহেতু বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে ছ'চিয়েল ৱেলফেয়াৰ মিনিষ্টাৰ, ইমান সুন্দৰকৈ যিখিনি হৈছে বনাইছে। ভাৰতবৰ্ষৰ ক'ৰবাত ইমান সুন্দৰ হৈছে নে মই নাজানো, ইমান ফেচিলিটি থকা হৈছে নে নাজানো। ইভিন ইংলিছ মিডিয়াম স্কুলবিলাকতো যি টেবুল চেয়াৰ ল'ৰা ছোৱালীক বহিবৰ কাৰণে দিছে, যিখিনি সুবিধা তাত দিছে, লেট্ৰিন পায়খানা বেহেৰীৰ পৰা আৰম্ভ কৰি, কমত লেট্ৰিনৰ পৰা আৰম্ভ কৰি, মই ভাবোঁ এইটো এটা অত্যাধুনিক চেণ্টাৰ হৈছে। আৰু এই অত্যাধুনিক চেণ্টাৰটোৰ কাৰণে মই মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া কথাটো হৈছে অত্যাধুনিক চেণ্টাৰবিলাকত যিবিলাক অলৰেডি সহায়িকা আৰু কৰ্মী আছে এক্সিষ্টিং, মোৰ ক'বলগীয়া একো নাই, তেওঁলোকক তাৰ পৰা আঁতৰাব লাগে, ৰাখিব লাগে, সম্পৰ্কে নাই। কিন্তু যিটো লক্ষ্যৰ উদ্দেশ্য কৰি এই কেন্দ্ৰসমূহ উন্নত কৰা হৈছে, তাৰ এটা লক্ষ্য আৰু উদ্দেশ্য নিশ্চয় চৰকাৰৰ আছে। ভৱিষ্যতৰ যিকোনো অংগনবাদী চেণ্টাৰত এপইণ্টমেণ্টবিলাক মিনিমাম মেট্ৰিকুলেট ল'ৰা ছোৱালী মহিলাকে তাত এপইণ্টমেণ্ট দিব লাগে, মিনিমাম মেট্ৰিকুলেট। কাৰণ তেওঁলোকে শিক্ষা প্ৰদান কৰিব। তেওঁলোকে ABCD তেওঁলোকে নিশিকালেও, মই কৈছোঁ আজি হাইস্কুল, কলেজ, ইউনিভাৰ্চিটিত ল'ৰা ছোৱালী পঢ়োৱা আটাইতকৈ সহজ কথা। কিন্তু অংগনবাদী কেন্দ্ৰত এটা মাতৃসুলভ মনোভাৱ লৈ তাৰ মহিলাসকলে কাম কৰিব লাগে। নিজৰ সন্তানৰ নিচিনাকৈ তেওঁলোকে চাবলগীয়া হয়। গতিকে তেওঁলোকক এপইণ্টমেণ্ট দিওঁতে তেওঁলোকৰ চিন্তা চৰ্চা অতি মেচিয়ৰ্ড হ'ব লাগে। কিন্তু বহুত অংগনবাদী কেন্দ্ৰত দেখিছোঁ তেওঁলোকে যাব লাগে কাৰণে যায়, তেওঁলোকে কৰিব লাগে কাৰণে কৰে। গতিকে সেইটোৰো এটা ৰিফৰ্ম লগা হৈছে। 2 নম্বৰ আৰু শেষ কথাটো হৈছে যে এতিয়া অলপ আগত মাননীয় এগৰাকী সদস্য কৈছে অংগনবাদী কেন্দ্ৰসমূহ যিবিলাক এতিয়াও ভাড়া ঘৰত আছে, যিবিলাক এতিয়াও কাৰেণ্ট কানেকশ্যন হোৱা নাই, যিবিলাকৰ মাটি নাই, তেওঁবিলাকক এটা ছিষ্টেমেটিকেলি ডিচিৰ জৰিয়তে বা বিধায়কসকলক জড়িত কৰি তেওঁলোকক পোৱাৰ কাৰণে ব্যৱস্থা কৰি দিব লাগে। এটলিষ্ট মাটি, মিনিমাম যিখিনি মাটি বা ক'ৰবাত যদি তেওঁলোকক এটাচ কৰি দিব লাগে। শেষত মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম, এনে বহুত চেণ্টাৰ আছে য'ত 10টা শিশু নাই। তেনেকুৱা চেণ্টাৰবিলাক লগ লগাই, নিয়াৰেষ্ট চেণ্টাৰবিলাক লগ লগাই যদি 10টাতকৈ অধিক কৰিব পাৰে তেতিয়া বেছি বেটাৰ হয়। গতিকে মই এইখিনি ছাজেশ্যন দিম, মই বক্তব্য সামৰিছোঁ। ধন্যবাদ। মাননীয় সদস্য চেয়াৰমেন আলী ডাঙৰীয়া, আপুনি যেতিয়া পঞ্চায়ত ৰুৰেল ডেভেলপমেণ্টত কওঁতে আপুনি ইয়াত নকওঁ বুলি কৈছিলে, গতিকে আপুনি নকয়। হয়, মাননীয় মন্ত্ৰী। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, আমাৰ যিটো কৰ্তন প্ৰস্তাৱ আজি উত্থাপন কৰা হৈছে তাৰ সপক্ষে বিপক্ষে মাননীয় সদস্যসকলে ইয়াত কৈছে। ইয়াত অংশগ্ৰহণ কৰা নন্দিতা দাস ডাঙৰীয়ানী, উৎপল বৰা, মুজিবুৰ ৰহমান, ৰূপজ্যোতি কুৰ্মী, মনোৰঞ্জন তালুকদাৰ, অখিল গগৈ, দুৰ্গাৰাজ বড়ো ডাঙৰীয়াক মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অধ্যক্ষ মহোদয়, আমাৰ বিধানসভাত এটা পৰম্পৰা আছে যে কৰ্তন প্ৰস্তাৱৰ জৰিয়তে বিৰোধী দলৰ সদস্যসকলে বা শাসক বিৰোধী সকলোৱে বিভাগটোৰ ওপৰত এটা আলোচনা কৰে। ই এটা পৰম্পৰা আৰু সেইটো চলি আহিছে।
আৰু মই সুদীৰ্ঘ কালচোৱা কটন প্ৰস্তাৱৰ কথাবোৰ চাই আহিছোঁ যে মই বিধায়কসকলক এইটোৱে বিনম্ৰভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে কটন প্ৰস্তাৱ হৈছে আমাৰ এটা মাধ্যম আৰু এই মাধ্যমৰ জৰিয়তে আমি কেতিয়াবা বস্তুজা ঠিকনাত কিবা কিবি আমাৰ ক'বলৈখিনি ক'ব নোৱাৰোঁ সেই বিভাগটোৰ গোটেইখিনি কথা ইয়াত খোলোচা মাৰি আপোনালোকে তাত ক'ব পাৰে আৰু মন্ত্ৰীগৰাকীয়েও আপোনালোকৰ সমালোচনাৰ পৰা বা পজিটিভ বা নিগেটিভ সকলোখিনি বিভাগটোৰ পৰা কথাখিনি জানিব লগা কথাখিনি আপোনালোকৰ মুখেৰে জানিব পাৰে আচলতে কটন প্ৰস্তাৱৰ উদ্দেশ্যটো সেইটোৱে আৰু সেইটো আচলতে মই সকলো সদস্যকে অনুৰোধ জনাইছোঁ যে সেইটো আমি সকলো সদস্য গ্ৰহণ কৰিব লাগে আৰু সেইটোৱে আছে হেল্ডি ডেমক্ৰেচি আমি ডেমক্ৰেচিত আমি কি কওঁ বাই দ্য পিপুল ফৰ দ্য পিপুল যে ডেমক্ৰেচিৰ মূল উদ্দেশ্যটো হৈছে এই সদনখনত আমাৰ ক'বলগীয়া কথাখিনি আমি আলোচনা কৰা শাসকীয় সদস্যসকলে তেখেতৰ কথাখিনি ক'ব বিৰোধীয়ে তেওঁলোকৰ কথাখিনি ক'ব আৰু আমাৰ আলাপ আলোচনাৰ মাজেৰে যাতে ডেমক্ৰেচিটো ভাইব্ৰেণ্ট হয় আৰু মানে বেছি মানে আগুৱাই যায় সেইটোৱে ডেমক্ৰেচি ভাইব্ৰেণ্ট বুলি কওঁ যে গতিকে এই ইয়াত আপোনালোকে কম সময়ৰ ভিতৰতে কথাখিনি উত্থাপন কৰিছে কিন্তু মই আপোনালোকৰ মনৰ কথাখিনি কিছু হ'লেও বুজি উঠিছোঁ কাৰণ এই বিধানসভাত অন্ততঃ এটা থকাৰ মোৰ অভিজ্ঞতা হৈছে কিন্তু কথাখিনি সদস্যসকলে কিনো কথাখিনি কয় সেইখিনি ময়ো জানিবলৈ উৎসুক হৈ থাকোঁ কটন প্ৰস্তাৱৰ জৰিয়তে গতিকে মই এটা কথাই আপোনাক ক'ম যে যোৱা 2 বছৰত এই বিভাগটোৰ দায়িত্ব লোৱাৰ পিছত তেতিয়া আমি চিন্তা কৰিলোঁ যে বিভাগটোক আমি কেনেধৰণে আগুৱাই লৈ যাব পাৰোঁ সেইটা লক্ষ্য আমি উদ্দেশ্য লৈ আগুৱাই গ'লোঁ কাৰণ এই বিভাগটো যথেষ্ট গুৰুত্বপূৰ্ণ বিভাগ যে মহিলা আৰু শিশুসকল যিটো আমাৰ ৰাজ্যখনৰ মানে 50% আমি মহিলা বুলি কৈছোঁ এটা বৃহৎ শতাংশ আমাৰ শিশু আছে গতিকে আমাৰ গোটেই ফাউণ্ডেশ্যনটো হৈছে ৰাজ্যখনৰ এই বিভাগটো সেই ফাউণ্ডেশ্যনটো আগবঢ়াই লৈ যোৱাৰ এই বিভাগটোৰ যথেষ্টখিনি গুৰুত্ব আছে আৰু সেইকাৰণে এই বিভাগটোত মহিলা আৰু শিশুসকলক আগুৱাই লৈ যাবলৈ ইয়াত যিখিনি আমাৰ সমস্যা আছে প্ৰত্যাহ্বান আছে সেই নাইকিয়া কৰিবৰ কাৰণে আমি ৰোড মেপ কেনেকৈ তৈয়াৰ কৰিব পাৰোঁ সেইখিনি চিন্তা কৰিছিলোঁ আৰু সেইকাৰণে 3টা গুৰুত্বপূৰ্ণ পদক্ষেপ আমি গ্ৰহণ কৰিছিলোঁ প্ৰথম পদক্ষেপ অধ্যক্ষ মহোদয় আমাৰ যিবিলাক অংগনবাদী কেন্দ্ৰ আছে অংগনবাদী কেন্দ্ৰবিলাকৰ জৰিয়তে সমাজ কল্যাণ বিভাগে আগতে সমাজ কল্যাণ বিভাগ বুলি কৈছিলোঁ এতিয়া মহিলা আৰু শিশু বিভাগ কল্যাণ বিভাগ সেই বিভাগটোৱে আমি কেনেধৰণে সেই দৰিদ্ৰ মহিলাসকলক গৰ্ভৱতী মহিলাসকলক বা শিশুসকলক আমি চুব পাৰিম সেইখিনি এই মাধ্যমেৰে আমি যাব বিচাৰিছোঁ এতিয়া আমাৰ ৰাজ্যখনত 61,000 বেছি প্ৰায় কম বেছি অংগনবাদী কেন্দ্ৰ আছে এই অংগনবাদী কেন্দ্ৰবিলাক আমি দেখিলোঁ যে সামগ্ৰিকভাৱে ইয়াৰ আন্তঃগাঁথনিবিলাক দুৰ্বল আৰু সেই দুৰ্বল আন্তঃগাঁথনিটো আমি সবল কৰিব লাগিব আৰু তেতিয়াহে আচলতে এই কেন্দ্ৰবিলাকৰ পৰা সামগ্ৰিকভাৱে মহিলা শিশুসকলৰ বিকাশৰ কাৰণে আমি চিন্তা চৰ্চা কৰিব পাৰিম আৰু প্ৰথম পদক্ষেপ স্বৰূপে আমি মডেল অংগনবাদী কেন্দ্ৰৰ নিৰ্মাণৰ ব্যৱস্থা আমি কৰিলোঁ আৰু সেই অংগনবাদী প্ৰথম পৰ্যায়ত মই 1000টা অংগনবাদী কেন্দ্ৰ দিলোঁ এই বিধানসভাত এইখিনি কথা আজি যিখিনি মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই কৈছে আগৰ বিধানসভাটো এবাৰ কটন প্ৰস্তাৱত আপোনালোকে কোৱা মোৰ মনত পৰিছে গতিকে মই তেতিয়া আপোনাক কৈছোঁ যে মোক কিছু সময় দিব লাগিব এতিয়া যোৱা সময়ছোৱা মই এইটোৱে আৰম্ভ কৰিছোঁ কাৰণ এইখিনি গোটেই কথাখিনি আপোনালোকৰ মনত এইটোৱে খুদুৱাই আছে যে আমি বিধায়কসকলে বিৰোধী বিধায়কসকলে কিমান আমি অংগনবাদী কেন্দ্ৰ পাইছোঁ মডেল অংগনবাদী কেন্দ্ৰ পাইছোঁ সেইকাৰণে মই সেইখিনি সময়ত আমি ক'লোঁ যে আমি মডেল অংগনবাদী কেন্দ্ৰ আমি তৈয়াৰ কৰিম আৰু তাৰপিছত আমি যোৱা সময়ছোৱা 3,000টা চেংচন পালোঁ অনুমোদন পালোঁ এতিয়া টোটেল আমাৰ চেংচন হ'ল আমাৰ 4,000টা আৰু ইয়াৰে মই প্ৰায়ৰিটি খণ্ড কৰিছিলোঁ চাহ বাগিচাত মই কোনো শাসক বিৰোধী মই চোৱা নাই যে আমাৰ 800খন চাহ বাগিচা আছে বা তাৰ দাঁতি কাষৰীয়া কিছুমান অঞ্চল আছে ফাৰ্ষ্ট প্ৰায়ৰিটি আমাৰ হৈছিল চৰকাৰখনৰ বিভাগটোৰ যে চাহ বাগিচা অঞ্চলটো কাৰণ আপোনালোকে জানে যে চাহ বাগিচা অঞ্চলবিলাকত সকলোকে প্ৰসূতিৰ মৃত্যুৰ হাৰ বেছি শিশুৰ মৃত্যুৰ হাৰ বেছি আমাৰ গগৈ ডাঙৰীয়াই যে চান্দেত শিশুৰ কথা কৈছে এই গোটেইখিনি আমাৰ সমস্যাৰ অঞ্চলবিলাক প্ৰায়ৰিটি অঞ্চলবিলাক চাহ বাগিচাবিলাক আৰু সেইকাৰণে চাহ বাগিচা অঞ্চলবিলাক আমি প্ৰায়ৰিটি কৰিলোঁ আৰু সামগ্ৰিকভাৱে তাত আমি অংগনবাদী কেন্দ্ৰবিলাক আমি বনাবলৈ চেষ্টা কৰিছোঁ বাকী যোৱা 1000টা যিহেতু অংগনবাদী কেন্দ্ৰ প্ৰথম পৰ্যায়ত দিছিলোঁ অধ্যক্ষ মহোদয় মই মন্ত্ৰী হিচাপে মই বিভিন্ন সময়ত আছোঁ কিন্তু মোৰ আচলতে এই মডেল অংগনবাদী 1000টা যি নিৰ্মাণ কৰা হ'ল মোৰ এটা আত্মসন্তুষ্টি আছে অধ্যক্ষ মহোদয় ইমান সুন্দৰকৈ এই মডেল অংগনবাদী কেন্দ্ৰ বিধায়কসকলে নিৰ্মাণ কৰিছে গতিকে মই অধ্যক্ষ মহোদয় আপোনাৰ নেতৃত্বত মই সকলোকে অসমৰ মুখ্যমন্ত্ৰী সকলোকে বিধায়কসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ জনসাধাৰণক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমান সুন্দৰ মডেল অংগনবাদী কেন্দ্ৰ ভাৰতবৰ্ষৰ ক'ত হৈছে মই নাজানো কিন্তু যেতিয়া ইয়াৰ আমাৰ মন্ত্ৰী ডাঙৰীয়াই যেতিয়া আমাক মন্ত্ৰী ডাঙৰীয়ানীয়ে এবাৰ দিল্লীত ৰিভিউ লৈছিলে সেই ৰিভিউত মই যেতিয়া প্ৰেজেণ্টেশ্যন দিছিলোঁ সেই প্ৰেজেণ্টেশ্যন চাই সন্মুখত অন্যান্য ৰাজ্যৰ মন্ত্ৰীবিলাক আছিল তেতিয়া আমাৰ স্মৃতি ইৰাণী বাইদেৱে কৈছিল যে
অসমৰ নিচিনা এখন বজলীয়া ৰাজ্যই আজি ইমান 250 কোটি টকাৰে মডেল অংগনবাদী কেন্দ্ৰ তৈয়াৰ কৰিছে বাকী ৰাজ্যবিলাকে অসমক অনুকৰণ কৰিব লাগে তাৰ পিছৰ পৰ্যায়ত অধ্যক্ষ মহোদয় আমি আকৌ 3000 লৈছো এবাৰ অধ্যক্ষ মহোদয় মই মাননীয় বিধায়কসকলক বিৰোধী পক্ষৰ বিধায়কসকলক অনুৰোধ জনাইছো যে প্ৰথমৰ পৰা আপোনালোকৰ পৰা মই যিখিনি এতিয়ালৈকে অনুমোদন হ'ল আপোনালোকৰ সমষ্টিত প্ৰত্যেকটো বিধায়কৰ সমষ্টিত মই 20টাকে অনুমোদন দিছো কেন্দ্ৰ সেইবিলাকৰ গাইডলাইনছ মই আজি আছে ডিসি বিলাকলৈ আমি পঠিয়াই দিছো তাৰ পইচা আমি তাক ইতিমধ্যে আমি বৈছো আপোনালোকে গৈ পেলাই হয়তো তাৰ গোটেইখিনি আমি গাইডলাইনছ পঠিয়াই দিছো এই যোৱা সপ্তাহত তাত পুঁজি আমি পঠিয়াই দিছো ইয়াৰ পৰা এছেম্বলিৰ পৰা আপোনালোকে গৈ সেই নিৰ্মাণ কাৰ্যবিলাক আপোনালোকৰ সমষ্টিত আৰম্ভণি হ'ব সেইখিনিকে ক'লো এতিয়া অধ্যক্ষ মহোদয় বাকি দ্বিতীয় মই কথাটোলৈ আহিছো যে মোৰ দ্বিতীয় কথাটো হ'ল অধ্যক্ষ মহোদয় মোৰ নীতিটো কি আছিলে ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল হ'ব লাগিব অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আমাৰ 61000 অংগনবাদী কেন্দ্ৰ আছে আমি এইবিলাকক প্ৰায় আমাৰ কাৰ্যকালত আমি 20000 অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰিবৰ কাৰণে আমি এটা সংকল্প লৈছো দ্বিতীয়টো অংগনবাদী ক্ষেত্ৰত আমাৰ প্ৰচেষ্টা হ'ল অংগনবাদী অধ্যক্ষ মহোদয় আমাৰ দুৰ্গাদাস বড়ো ডাঙৰীয়াই অতি সুন্দৰভাৱে কৈছে 61000 অংগনবাদী কেন্দ্ৰ আমি একেলগে সেই কেন্দ্ৰবিলাক আমি হয়তো আজিয়ে নিৰ্মাণ কৰিব নোৱাৰিম 20000 আমি টাৰ্গেট লৈছো কিন্তু ইয়াৰ কাৰণে আৰু এটা আনুষংগিকভাৱে আমি সংকল্প লৈছো সেইটো হৈছে প্ৰত্যেকটো কেন্দ্ৰতে আমি বিষয়াসকল পঠিয়াইছো তেওঁলোকে যে 10টা শিশুৰ তলত যিবিলাক অংগনবাদী কেন্দ্ৰ আছে সেইখিনি আমি ভৱিষ্যতে ৰেচনেলাইজ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম তেতিয়াহ'লে কি হ'ব গোটেই কাম কাজবিলাক আমাৰ এটা মানে যেটো আমি লক্ষ্যত উপনীত হৈছো সেইখিনি কৰিবৰ কাৰণে সুবিধা হ'ব পিছৰ পৰ্যায়ত মাননীয় বিধায়কসকলৰ ফালৰ পৰা মই আপোনালোকৰ পৰা মই সহায় বিচাৰিম যে আপোনালোকৰ নিজৰ নিজৰ সমষ্টিত কোনকেইটা অংগনবাদী কেন্দ্ৰ 10টা তলৰ শিশু টকা ৰেচনেলাইজেশ্যন কৰিলে আপোনালোকৰ সুবিধা হ'ব আৰু এইটো মই বিধানসভাত নিশ্চিত কৰিছো যে কোনো অংগনবাদী কেন্দ্ৰৰ কৰ্মী বা সহায়িকাৰ ইয়াৰ পৰা তেওঁলোকৰ কামৰ কোনো ধৰণৰ তেওঁলোকৰ হৰণ ভগন নহয় নহলে বহুতে ভাবিব যে অংগনবাদী কেন্দ্ৰবিলাক ৰেচনেলাইজ হোৱাৰ লগে লগে আৰু এটা বিভিন্ন ধৰণৰ কথা বতৰা ওলাব তেওঁলোকৰ কিবা সেৱা আগবঢ়োৱাটো তাত কিবা অসুবিধা হ'ব তেওঁলোকে কৰি থাকিব তেওঁলোকৰ কামৰ কোনো ধৰণৰ অসুবিধা নহয় কিন্তু আমি ৰেচনেলাইজটো এই কাৰণে কৰিব লাগিব শিশু কিমান আছে 10টাৰ তলত কৰবাত অংগনবাদী কেন্দ্ৰ থাকিলে সেই অংগনবাদী কেন্দ্ৰটোৱে কেনে ধৰণৰ লাভ হ'ব সেইখিনি কথা আপোনালোকে চাব লাগিব তৃতীয়তে হ'ল অধ্যক্ষ মহোদয় যে আমি যিখিনি ইয়াত নিউট্ৰিচন দিওঁ সেই নিউট্ৰিচনটো আগতে কি হৈছিলে যে আমি তাত চাউলবিলাক যেতিয়া দিছিলোঁ চাউলবিলাক তেওঁলোকক কেন্দ্ৰত দিয়া হৈছিলে কিন্তু এতিয়া আমি কি কৰিছো যে আমি কমপ্লিটলি এই পুঁজিখিনি ডিসেন্ট্ৰেলাইজ কৰিছো ডেপুটি কমিশনাৰবিলাক আমি নিৰ্দেশ দিছো তেওঁলোকক পুঁজিবিলাক আমি ডিসি বিলাকলৈ দিওঁ ডিসি বিলাকে তেওঁলোকে ডিসেন্ট্ৰেলি তেওঁলোকে হেৰিবিলাক অংগনবাদী কেন্দ্ৰবিলাকক দিয়ে আমি দিয়া পুঁজিখিনি তেওঁলোকে চাউলবিলাক এফচিআইৰ পৰা কিনিব এফচিআইৰ পৰা কিনাৰ লগে লগে যিখিনি ধন ৰাহি হৈছে সেই ৰাহি হোৱা ধনেৰে তেওঁলোকে কণীও দিব পাৰিব বা শাক পাচলি দিব পাৰিব তো এইখিনি আমি কমপ্লিটলি ডিসেন্ট্ৰেলাইজ কৰি পেলাই এই পুঁজিখিনি দিছো এতিয়া অধ্যক্ষ মহোদয় মই মাননীয় সদস্যসকলক অনুৰোধ জনাম মই আগতেও কৈছো যেতিয়া আপোনাক ব্যক্তিগতভাৱে লগ পাইছো যে এতিয়া দায়িত্ব কিন্তু আপোনালোকৰো চাপৰিলে মানে নাযায় আমি সকলোৱে দায়বদ্ধতাৰে মানে কামবিলাক আমি কৰিব লাগিব যে আমাৰ যিবিলাক অংগনবাদী কেন্দ্ৰ আছে আমি কিমান গৈছো আপোনালোকৰ ব্যস্ততামূলক সিজুলৰ পৰা যদি সময় উলিয়াই পেলাই আপোনালোকে কেন্দ্ৰবিলাক মানে ভিজিট কৰে তেতিয়া আপোনালোকে এটা সমস্যাবিলাক গম পাব মই সেইকাৰণে অনুৰোধ জনাইছো যে তাত খোৱাখিনি আমি খাদ্য দিওঁ তেওঁলোকক খিচিৰি দিওঁ এতিয়া হালুৱাও আমি তেওঁলোকক দিছো হালুৱা বনাই দিব পাৰে বা পায়সো বনাই দিব পাৰে মই চাহ বাগানৰ কেইবাটাও কেন্দ্ৰলৈ ভিজিট কৰিছিলো তাত যাওঁতে মই দেখিলো যে তাৰ ল'ৰা ছোৱালীবিলাকে নিমখীয়া বস্তু খাবলৈ ভাল পায় কিন্তু এটা কথা ঠিক যে আমাৰ যে আজি খাদ্যৰ তাৰতম্যটো আজি আমি সলটো বেছিকৈ ল'বলৈ ভাল পাওঁ চাহ বাগানৰ খাদ্যাভাসটো কি আপোনালোকে নিজেই জানে তাত মানুহে লাল চাহ নিমখ খাবলৈ ভাল পায় তেওঁলোকে প্ৰটিন নলয় তেওঁলোকে ভিটামিন নলয় তেওঁলোকে মিনাৰেলছ নলয় আমাৰ যিটো খাদ্যাভাস আছে কিন্তু আপোনালোকে চাব যে গ্ৰামাঞ্চলত অংগনবাদী কেন্দ্ৰবিলাকৰ শিশুবিলাকৰ স্বাস্থ্য সুস্থ তেওঁলোকে ফুড হেবিটছটো তেওঁলোকৰ ঘৰৰ পৰা শিকিছে বা খাদ্যাভাসটো ভালকৈ খায় মাছ অকণমান হ'লেও বাৰী বা শাক পাচলি অকণমান হ'লেও ঢেকীয়া কলে হ'লেও তেওঁলোকৰ খাদ্যাভাসটো ভাল চাহ বাগানৰ এলেকাত খাদ্যাভাসৰ কাৰণে যিটো আমাৰ এৱাৰনেছ থাকিব লাগে সেইখিনি নথকাৰ কাৰণে আচলতে আমাৰ শিশুবিলাকৰ এনেকুৱা অৱস্থা হৈছে গতিকে ইয়াৰ কাৰণে এটা মেচিভ এৱাৰনেছ লাগিব মই সকলো সদস্যকে মাননীয় সদস্যসকলক অনুৰোধ জনাইছো যে আপোনালোকেও এই অভিযানত অংশগ্ৰহণ কৰিব লাগিব পোষণ অভিযান
পোষণ অভিযান মই আপোনালোকক গৌৰৱেৰে ক'ব পাৰোঁ যে চৰকাৰ অহাৰ পিছত ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা ছেপ্টেম্বৰৰ 30 তাৰিখলৈ এটা মাহ আমি প্ৰত্যেকটো সমষ্টিতে আমি বিষয়াসকলক কৈছিলোঁ যে আমাৰ বিধায়কসকলক ল'ব লাগে আৰু বিধায়কসকলে এই অভিযানত আপোনালোকে মানে বাটকটীয়া হ'ব লাগে আৰু মই ক'বলৈ পাই ভাল পাইছোঁ এই বিধানসভাৰ বহুতো বিধায়কে পোষণ অভিযানত অংশগ্ৰহণ কৰিছে আৰু অতি সফলতাৰে আমি ভাৰতবৰ্ষৰ ভিতৰতে এই পোষণ অভিযানখন আগুৱাই নিবলৈ সক্ষম হৈছোঁ অধ্যক্ষ মহোদয় গতিকে এই মহিলাসকলৰ কাৰণে শিশুসকলৰ কাৰণে যি আমাৰ যাত্ৰা এই যাত্ৰাত আমি সকলোৱে সহভাগী হ'ব লাগিব অধ্যক্ষ মহোদয় এতিয়া আপোনালোকে বিভিন্ন সমস্যাৰ কথা কৈছে আজি অধ্যক্ষ মহোদয় এই সমস্যাবিলাক চিহ্নিত কৰিব লাগিব যেতিয়া এজন ৰোগীৰ বেমাৰ হয় আমি সঠিকভাৱে যদি এই বেমাৰটো চিহ্নিত নকৰোঁ আমি যিমান ভিটামিনে খুৱাই থাকো লাগে কিবা খুৱাই থাকো সেই বেমাৰ ভাল নহয় এতিয়া যে আজি অসমত যে মহিলাসকল প্ৰসূতিসকলৰ মৃত্যু হৈছে শিশুসকলৰ উপনীত অৱস্থা হৈছে তাৰ গুৰি কাৰণটো কি তাৰ গুৰিৰ কাৰণটো হৈছে বাল্য বিবাহ অধ্যক্ষ মহোদয় কিন্তু আমি এই কথাবিলাক চাব লাগিছিল অধ্যক্ষ মহোদয় আগতে কিন্তু আমাৰ কিছু সময় লাগিল এতিয়া ৭৫ বছৰ পাৰ হ'ল এতিয়া অধ্যক্ষ মহোদয় আমি এতিয়া উপলব্ধি কৰিছোঁ যে এতিয়া আমি আগবাঢ়িব হ'ল আৰু সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আজি বাল্য বিবাহ বহুতে কৈছে কঠোৰ বুলি নহয় ইয়াতকে কঠোৰতম আমি বাল্য বিবাহক আমি গুৰুত্ব দিব লাগিব বাল্য বিবাহ সামাজিক ব্যাধি এই সামাজিক ব্যাধিত মই সকলোকে আহ্বান জনাইছোঁ অধ্যক্ষ মহোদয় শাসক বিৰোধী সকলো সদস্যই বাল্য বিবাহ নিৰ্মূলকৰণৰ চৰকাৰৰ যি প্ৰচেষ্টা তাত আপোনালোকে অংশগ্ৰহণ কৰক আজি বাল্য বিবাহৰ ফল কি হৈছে অধ্যক্ষ মহোদয় সিদিনাখন সদনত সকলোৱে আমি এই কথাখিনি স্বীকাৰ কৰিছোঁ চেয়াৰমেন ডাঙৰীয়াই কৈছে যে হয় তেখেতে কাইলৈ আপুনি এটা প্ৰস্তাৱো আনিছে তেখেতে লিখিছে যে হয় বাল্য বিবাহ যেতিয়ালৈকে আমি ৰোধ নকৰিম আমাৰ গৰ্ভস্থ যিটো সন্তান 11 মানে বছৰীয়া ছোৱালী এগৰাকী যদি গৰ্ভধাৰণ কৰে তাৰ সন্তানটো অপুষ্ট নহ'বনে এই শিশুটো অপুষ্টি নহ'বনে আৰু সেইকাৰণে আচলতে সেই মূল কাৰণটো যদি আমি নিৰ্মূল কৰিব নোৱাৰোঁ আমি বিচাৰি থকা সমাজখন পাম নেকি এই কাৰণে অধ্যক্ষ মহোদয় 200 কোটি টকা এবাৰ বাজেটত ৰাখিছোঁ আমাৰ তালুকদাৰ ডাঙৰীয়াই কৈছে বিভাগটো ব্যৰ্থ বিভাগ মই নাজানো ব্যৰ্থ মানে সাকসেসফুল হৈছোঁ কিন্তু বিভাগটোক এটা ৰূপ দিবৰ কাৰণে অধ্যক্ষ মহোদয় আমি আন্তৰিক প্ৰচেষ্টা গ্ৰহণ কৰিছোঁ আজি বাল্য বিবাহৰ জৰিয়তে আমাৰ নন্দিতাই কৈছে যে ইয়াত মানে কেনেধৰণে কাম কৰিব সেই কথাখিনি কোৱা আমি পিছৰ পৰ্যায়ত আমি ইয়াৰ গোটেইখিনি ডিটেইলছ আমি গাইডলাইনছখিনি আনিম আৰু এই মিছনখন এখন সাকসেসফুল মিছন কৰিবৰ কাৰণে আমি সকলোৱে আন্তৰিকতাৰে কাম কৰিম নন্দিতা দাস ডাঙৰীয়াই কেইটামান কথা উত্থাপন কৰিছে পুঁজিৰ কথা কৈছে মই এতিয়া মোৰ বিভাগটোৰ নাম হৈছে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আগতে আমাৰ সমাজ কল্যাণ আছিলে এই বিভাগটো দুভাগ কৰা হৈছে আপোনালোকে জানে ছ'চিয়েল জাষ্টিছ ডিপাৰ্টমেণ্ট হৈছে এতিয়া আৰু যিখিনি পুঁজি আপুনি মানে আবণ্টন নিদিয়া বুলি কৈছে সেই পুঁজিবিলাক বাজেটত ছ'চিয়েল জাষ্টিছত আমি আবণ্টন কৰা হৈছে মন্ত্ৰী ডাঙৰীয়াই মই এইখিনি আপোনাক মই মন্ত্ৰী ডাঙৰীয়াই এই কথাখিনি গোটেইখিনি জানে গতিকে মই বিশেষভাৱে আপোনালোকে যিখিনি সমস্যাৰ কথা ক'লে কিছু আন্তঃগাঁথনিৰ কথা শুদ্ধভাৱে কৈছে যে আমাৰ CDPO অফিচবিলাক নিৰ্মাণ হ'ব লাগে সেইটো ময়ো একমত ভৱিষ্যতে মই ইয়াৰ বিষয়ত চিন্তা চৰ্চা নিশ্চিতভাৱে কৰিম আৰু অধ্যক্ষ মহোদয় মই এটা কথা ক'বলৈ পাই ভাল পাইছোঁ মানে ঘোষণা কৰিবলৈ পাই ভাল পাইছোঁ যে অহা সময়ছোৱা আমি এৱাৰনেছ প্ৰগ্ৰাম কৰিবৰ কাৰণে আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এই এৱাৰনেছ প্ৰগ্ৰামটো বিশেষভাৱে আমি চাহ বাগিচা অঞ্চল আৰু চৰ এলেকাবিলাকত কৰিম আজি বহুতো বিধায়কৰ সদস্যবিলাকে কয় সেইকাৰণে মই নিজেও উপলব্ধি কৰিছোঁ যে চৰ অঞ্চলবিলাকতো আমি যাব লাগে তাত এৱাৰনেছ কেম্পেইন কৰিব লাগে আৰু মহিলাসকলক সজাগ কৰিব লাগে এই মানে কথাবিলাকত গতিকে ইয়াৰ পিছৰ পৰ্যায়ত আমি চৰ অঞ্চলত আৰু চাহ বাগিচা অঞ্চলত আমি নিজে যাম গৈ পেলাই আমি বিভিন্ন শিতানত আমি এৱাৰনেছ প্ৰগ্ৰাম কৰিম যাতে ৰাজ্যখনক কোনো এটা অঞ্চলে যাতে এই যে সামাজিক ব্যাধি এই সামাজিক ব্যাধিত তেওঁলোকে শিকাৰ হ'ব নালাগে গতিকে মই বহুত বেছি ক'ব খোজা নাই অধ্যক্ষ মহোদয় 5 মিনিট সময় হয়তো আছে কিন্তু মই সকলোকে এটাই অনুৰোধ জনাম যে আজি অধ্যক্ষ মহোদয় সুদীৰ্ঘ দিন ধৰে মই সাংসদীয় ৰাজনীতিত আছোঁ মই কেতিয়াও বৈষম্য কৰা নাই অধ্যক্ষ মহোদয় মোৰ মনলৈ কেতিয়াও অহাই নাই শাসকক কম বেছিকৈ দিব লাগে বিৰোধী কম দিব লাগে এই চিন্তা চৰ্চা মই কেতিয়াও অহা নাই সামগ্ৰিকভাৱে অসমৰ বিকাশ হ'ব লাগে উন্নতি হ'ব লাগে আৰু যিসকল দৰিদ্ৰ মহিলা দৰিদ্ৰ শিশু তেওঁলোকৰ কাৰণে অহা পুঁজিবিলাকৰ সৎ ব্যৱহাৰ হ'ব লাগে সেইকাৰণে আচলতে নিৰ্দিষ্ট লক্ষ্যৰে যাব বিচাৰিছোঁ অধ্যক্ষ মহোদয় চাহ বাগিচা অঞ্চলবিলাক প্ৰায়ৰিটি কৰি লৈছিলোঁ আপোনালোকে জানে গতিকে মই মাননীয় বিধায়কসকলক পুনৰবাৰ অনুৰোধ জনাইছোঁ যে আপোনালোকে সমাজ কল্যাণ বিভাগৰ যিবিলাক অংগনবাদী মানে কেন্দ্ৰ আছে সেইবিলাকক আপোনালোকে নিয়মীয়াকৈ ভিজিট কৰিবলৈ চেষ্টা কৰক আৰু আপোনাক মই আৰু এটা বিনম্ৰভাৱে অনুৰোধ জনাম যে প্ৰাইম মিনিষ্টাৰৰ যিখন কনক্লেভ হৈছিলে তাত প্ৰধানমন্ত্ৰী ডাঙৰীয়া এটা অনুৰোধ ৰাখিছিলে সেই অনুৰোধটো হৈছে এডপ্ট ওৱান অংগনবাদী চেণ্টাৰ মই বিধায়কসকলক অনুৰোধ জনাম যে এটা অংগনবাদী চেণ্টাৰ আপোনালোকে গোট লওক
নিজৰ কেঁচুৱাটো যেনেকৈ কিছুমানে গোট লয়, ল'ৰা ছোৱালী গোট লয়, আমাৰ কেন্দ্ৰতে আপোনালোকে বিধায়কসকলে গোট লওক আৰু গোট লৈ পেলাই সেই কেন্দ্ৰটোত আপোনাৰ ল'ৰা ছোৱালীৰ জন্মদিনৰ পৰা আদি কৰি তাৰ সকলো চোৱা চিতাৰ ভাৰ আপোনালোকে লওক। তেনেধৰণে অংগনবাদী কেন্দ্ৰবিলাকলৈ আমি গ'লেহে পাঁচটা অংগনবাদী কেন্দ্ৰ লৈছো। হয় হয়, ধন্যবাদ। ইতিমধ্যে আমি এইটো ক'বলৈ পাই ভাল পাইছোঁ যে বিভিন্ন NGO বিলাকে অসমৰ বা বিভিন্ন ধৰণৰ মানে তেনেকুৱা ধৰণৰ অনুষ্ঠানবিলাকে আমাৰ এতিয়ালৈকে প্ৰায় 15,000টা অংগনবাদী কেন্দ্ৰত অকল ইনফ্ৰাষ্ট্ৰাকচাৰ নহয়, বিভিন্ন ধৰণৰ সহযোগিতা তেওঁলোকক আগবঢ়াইছে। গতিকে মাননীয় বিধানসভাৰ সকলো মাননীয় সদস্যক মই তেখেতসকলৰ সামৰ্থ্য অনুসাৰে আমাৰ অংগনবাদী কেন্দ্ৰবিলাক গোট ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এইটো এটা সামাজিক এটা বিপ্লৱ হ'ব লাগে যে আমাৰ অংগনবাদী কেন্দ্ৰলৈ আমি যাওঁ, সকলো ধৰণৰ মানে মানুহকে মই বিধানসভাৰ জৰিয়তে আপোনালোকক অংগনবাদী কেন্দ্ৰবিলাক গোট ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। গতিকে কৰ্মী সহায়িকা কথা মই অখিল গগৈ ডাঙৰীয়াই ঠিকেই কৈছে, চাওক যে অসমেই প্ৰথম ৰাজ্য যিখন ৰাজ্যৰ অংগনবাদী কৰ্মীসকল আমি ৰিটায়াৰমেণ্টৰ এজটো আমি নিৰ্ণয় কৰিছোঁ, সেইটো আপুনি নিশ্চয় জানিছে। আৰু সিদিনাখন অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমি অসমৰ অংগনবাদী কৰ্মীসকলক সহায়িকাসকলক টাৰ্মিনেল বেনিফিট দিছোঁ আৰু সেই টাৰ্মিনেল বেনিফিট দিয়া ৰাজ্য হৈছে ভাৰতবৰ্ষৰ ভিতৰত অসম। অসমৰ একমাত্ৰ ৰাজ্য যি অংগনবাদী কৰ্মীয়ে সহায়কৰ যি স্বীকৃতি, তেওঁলোকৰ যিটো অৱদান, তাক আমি তেওঁলোকক আচলতে সেই অৱদানৰ এটা আমি স্বীকৃতি দিছোঁ। আপোনালোকে জানি ভাল পাব যে এগৰাকী অংগনবাদী কৰ্মীয়ে ৰিটায়াৰমেণ্ট হ'লে 4 লাখ টকা তেওঁলোকক মই দিছোঁ আৰু কৰ্মীৰ ৰিটায়াৰমেণ্টত 3 লাখ আৰু যিটো আমাৰ মানে মিনি অংগনবাদী কেন্দ্ৰ আছে তাত 3 লাখ আৰু মানে সহায়িকাসকলৰ কাৰণে 2 লাখ। এই বছৰ আমি 26.78 কোটি টকা তেওঁলোকক একেদিনাই মোকলাই দিলোঁ আৰু এই বিত্তীয় বৰ্ষটো মই 90 কোটি টকা ৰাখিছোঁ ভৱিষ্যতে যিসকল ৰিটায়াৰমেণ্ট হ'ব তেওঁলোকৰ টাৰ্মিনেল বেনিফিটৰ কাৰণে। এতিয়া মানে তালুকদাৰ ডাঙৰীয়া কওক যে ডিপাৰ্টমেণ্টে কিবা কৰিছে নে নাই আপুনি নিজে জানিব। এটা সঠিক পথেৰে অধ্যক্ষ মহোদয় এই ডিপাৰ্টমেণ্টটো আমি যাব বিচাৰিছোঁ আৰু যিসকলে অধ্যক্ষ মহোদয় মই নাই কোৱা যে আমাৰ সমস্যা আছে, এতিয়াও আমি যথেষ্টখিনি কৰিব লগা আছে আৰু যিসকল অংগনবাদী কৰ্মী আৰু সহায়িকাই অতি মানে আন্তৰিকতাৰে সেৱাৰ মনোভাৱেৰে এই বিভাগটোক তেওঁলোকে সেৱা আগবঢ়াইছে, চৰকাৰখনত তেওঁলোকৰ ওপৰত সদিচ্ছা আছে। কিন্তু প্ৰথমতে মই কৈছোঁ অধ্যক্ষ মহোদয় এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে, আন্তঃগাঁথনি তৈয়াৰ কৰিবৰ কাৰণে আমি কিমান টকা খৰচ কৰিলোঁ। আমাৰ নন্দিতা দাস ডাঙৰীয়াই কৈছে ৰেভিনিউ আৰু কেপিটেলৰ কথা, আপুনি কিভাৱে চাইছে মই নাজানো। এই যে আমি কনষ্ট্ৰাকশ্যনটো আমি কৰিলোঁ তাৰ কাৰণে আমি 1000 কোটি টকা আমি নিৰ্ধাৰণ কৰিছোঁ, যিটো হায়েষ্ট এভাৰ। কোনো বাজেটতে 1000 কোটি টকা কনষ্ট্ৰাকশ্যন সমাজ কল্যাণ বিভাগে ধৰা নাই। আৰু পুঁজিৰ ক্ষেত্ৰত আপোনালোকে চাব যে মই যিখিনি পুঁজি কৰ্তন প্ৰস্তাৱত আজি আনিলোঁ সেই পুঁজিখিনিৰ আজি তাৰ প্ৰায় 500 টকা মই দিছিলোঁ ইয়াত দাবী মঞ্জুৰি পৰা পৰিপূৰকৰ, তাত 341.32 কোটি টকা আমি আচলতে SNA একাউণ্ট আমাক তৈয়াৰ কৰিবলৈ দিছিলে। সেইকাৰণে SNA একাউণ্ট বেংক একাউণ্ট কৰিলোঁ আৰু কৰি পেলাই তাত সেই পইচাখিনি ষ্টেট এক্সেকাৰত আমি জমা দিছোঁ। সেইখিনি এটা আচলতে আমাৰ এটা নিয়মীয়াকৰণ বুক ট্ৰান্সফাৰ কৰিলোঁ। এতিয়া আমি তাৰ পৰা আৰু বাকী আমাৰ 158 কোটি টকা আছিলে সেইখিনি আমি কেন্দ্ৰীয় চৰকাৰৰ 4ৰ্থ কিস্তি পোৱাৰ লগে লগে আমি তেওঁলোকক জমা কৰি দিম। আৰু এইটো কথা মই ক'বলৈ পাই ভাল পাইছোঁ যে আমি এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ মাজতে আমাক কয় বিভাগবিলাকে পইচা খৰচ কৰিব নোৱাৰে, UC দিব নোৱাৰে সময়মতে। আৰু আমাৰ মহিলা আৰু শিশু কল্যাণ বিভাগে আমি যোৱা বছৰ যিমানখিনি আমি কেন্দ্ৰীয় চৰকাৰ পুঁজি পাইছিলোঁ তাত আমি খৰচ কৰিছিলোঁ, UC দিছিলোঁ। তাৰ কাৰণে এই বছৰ আমি অতিৰিক্তভাৱেহে এই পুঁজিখিনি আমি পাইছোঁ, যাৰ কাৰণে আমাৰ অৰিজিনেল বাজেটত মোৰ এল'কেশ্যন নাছিলে। এইবাৰ আমি এডিশ্যনেলি ছাপ্লিমেণ্টাৰী মাতত আমি এল'কেশ্যনটো ল'লোঁ। গতিকে অধ্যক্ষ মহোদয় পুনৰবাৰ সকলো মাননীয় সদস্যক মই এইখিনি কথাই কৈছোঁ বিনম্ৰভাৱে যে সমাজ কল্যাণ বিভাগ, মহিলা আৰু শিশু কল্যাণ বিভাগ এটা সঁচাকৈ সংবেদনশীল আমাৰ বিভাগ, য'ত আমাৰ মাতৃসকল জড়িত হৈ আছে, তেওঁলোকৰ স্বাস্থ্য আৰু ৰাজ্যখনৰ ভৱিষ্যত। গতিকে সেই গোটেইখিনি কথা মনত ৰাখি আপোনালোকক আজি সকলোৱে আমি কালেক্টিভলি ইয়াৰ যিখিনি আঁচনি আছে, যিখিনি আমাৰ অংগনবাদী কেন্দ্ৰ আছে বা যিখিনি আমি আঁচনি আপোনালোকক দিছোঁ সেইখিনি সম্পূৰ্ণভাৱে আপোনালোকে আন্তৰিকতাৰে তাক মনিটৰিং কৰি, কাৰণ ইয়াৰ কনষ্ট্ৰাকশ্যন কমিটিৰ মনিটৰিঙৰ দায়িত্ব বিধায়কসকলৰ আছে। মই এইটো কথাও কৈছোঁ যে কনষ্ট্ৰাকশ্যন কমিটিক আমি দিছোঁ, কোনে কাম কৰিব আমি নাজানো, কিন্তু কনষ্ট্ৰাকশ্যন কমিটি এখনে কৰিব আৰু কনষ্ট্ৰাকশ্যন কমিটিৰ কামখিনি চোৱাৰ দায়িত্ব মাননীয় বিধায়কসকলৰ। সেইখিনিকে কৈ পুনৰবাৰ সকলোকে মই এই কৰ্তন প্ৰস্তাৱটো আপোনালোকে আনিছে এইটো উইথড্ৰ কৰিবলৈ মই আপোনালোকক অনুৰোধ জনাই মোৰ ক'বলৈ এইখিনি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। এটা কথা উঠাই ল'বনে? এটা বাক্য সুধিব পাৰিম নেকি বাৰু? সোধা। হয়, মাননীয় মন্ত্ৰী ডাঙৰীয়ানীক এটা কথা সুধিব খুজিছোঁ, সেইটো হ'ল যে অংগনবাদী কৰ্মী আৰু সহায়িকাৰ মাননিৰ কথাটো একো নক'লে, সেইটো যদি মাননিটো বৃদ্ধি কৰাৰ কথাটো অকণমান যদি কৈ দিয়ে সেইটো ভাল হয়। আৰু 2 নম্বৰ, এই যিটো মডেল অংগনবাদী কেন্দ্ৰ
আমাৰ সৰুপথাৰ সমষ্টিয়ে প্ৰথমবাৰতে 39টা পাইছিলে সকলো অপজিশ্যন পাৰ্টিয়ে টোটেলি 31টাকে পাইছে অপজিশ্যন হেৰিবিলাকে আমাক এতিয়া 20টা দিছে সেইটো কেতিয়া কৰি দিব সিমানখিনি আমাক কেতিয়া দি দিব মাননীয় অধ্যক্ষ আপোনালোকে পাই থাকিব 1 মিনিট কৈ ল'ম এটা ভাল স্কিম এটা আছিলে আপোনালোকৰ অখিল গগৈ ডাঙৰীয়া 2019-20 অৰুন্ধতী 1 তোলা শুনা এটা ভাল স্কিম এটা আছিলে এইটো বন্ধ সময় সমাপ্ত 2 বাজিল সেইটো কাৰণে সকলো যিখিনি বাকি থকা আমাৰ দাবী মঞ্জুৰি গিলিটিনত দিয়া হৈ গ'ল এতিয়া মই দাবী মঞ্জুৰি 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 49 50 51 52 53 54 55 56 হৈ গ'ল আমাৰ হা 55 58 59 60 61 62 63 64 66 67 68 69 70 71 72 73 74 75 76 77 78 79 আৰু 80 সদনৰ অনুমোদনৰ বাবে আগবঢ়ালো যিসকল মাননীয় সদস্য মঞ্জুৰি প্ৰস্তাৱসমূহ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল মাননীয় সদস্য মঞ্জুৰি প্ৰস্তাৱসমূহৰ বিপক্ষে আছে তেখেতসকলে কওক নহয় মই বাবু হয়ৰ সপক্ষে দাবী মঞ্জুৰি নং 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 49 50 51 52 53 54 55 58 59 60 61 62 63 64 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 গৃহীত হল এতে ৰাজভৱনৰ পৰা এটা বাণী আছে বাণীটো হল আন্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 2071 of the Constitution of India, I Shri Gulabsan Kataria, Governor of Assam, recommend the introduction of the Assam Appropriation Nong 2 Bill 2023 in the Assam Legislative Assembly. Mananiya Bittu Mantri. অধ্যক্ষ মহোদয় আপোনাৰ অনুমতি সাপেক্ষে the Assam Appropriation Number 2 Bill 2022 সদনত উত্থাপন কৰিলো প্ৰশ্নটো হল বিধেয়কখন উত্থাপন কৰাত সদনৰ সন্মতি আছেনে যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখন উত্থাপন হল ৰাজভৱনৰ পৰা এটা বাণী আছে বাণীটো হল আন্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 2073 of the Constitution of India, I Shri Gulabsan Kataria, Governor of Assam, recommend that the Assam Appropriation Nong 2 Bill 2023 be taken into consideration by the Assam Legislative Assembly. Mananiya Mantri Mahodaya. অধ্যক্ষ মহোদয় আপোনাৰ অনুমতি সাপেক্ষে মই the Assam Appropriation Number 2 Bill 2023 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলো মই এতিয়া বিধেয়কখন সদনত বিবেচনাৰ বাবে প্ৰস্তাৱ দাঙি ধৰিলো প্ৰশ্নটো হল বিধেয়কখন বিবেচনা কৰাত সদনৰ সন্মতি আছেনে যিসকল সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হল এতিয়া বিধেয়কখন দফাই বিবেচনাৰ বাবে লোৱা হওক 2 আৰু 3 নং দফাৰ লগতে অনুসূচীখনৰ বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফা দুটাৰ লগতে অনুসূচীখনৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখনৰ 2 আৰু 3 নং দফাৰ লগতে অনুসূচীখনৰ বিধেয়কখনৰ অংশ হল 1 নং দফা পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 1 নং দফা পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হল এতিয়া মাননীয় বিত্তমন্ত্ৰী বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ উত্থাপন কৰিব অধ্যক্ষ মহোদয় মই the Assam Appropriation Number 2 Bill 2023 খন পাৰিত কৰাৰ বাবে সদনত প্ৰস্তাৱ উত্থাপন কৰিলো
এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হল এই ক্ষেত্ৰত মই মন্ত্ৰী মহোদয়ক এটা অনুৰোধ কৰিব বিচাৰিছো নাই নাই এতিয়া আৰু একো নাই আৰু না এতিয়া নাই নাই কনসিডারেশন স্টেজত নাই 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 পারিত হোৱাৰ আগতে নাই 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 এটাই মাত্ৰ খালি এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হল দা আসাম এপ্ৰোপ্ৰিয়েশ্যন নং টু বিল 2023 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হল বিধেয়কখন পাৰিত কৰা হল এতিয়া মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে সকলৰ কাৰণে লাঞ্চৰ ব্যৱস্থা কৰিছে আজি বাজেট পাছ হোৱাৰ কাৰণে সকলোকে মই অনুৰোধ কৰিলো লাঞ্চটো ল'বৰ কাৰণে দা হাউস এডজৰ্ন till 9 AM on 31st March 2023 run against each other's ideas. But to say that there is a confrontation, that is not correct. And I can tell you, our government from the day one has been absolutely clear in terms of giving space to judiciary. दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आं
बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागोला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रे सोर रजे नुजाफैखो आंनि बे गोसोनि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा गाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला
हाला हायनारि सिखोला बेसे दिरै रुबु लाइहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाब बिबार नोंनि महरा याहा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा याहा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो
सोर आं नोंनि सोर सानखाफोर हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अनलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
आंलाय जेरावबो उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया अ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा अ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजावलांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया जालांबाय आसामनि जुलिया
फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गावहां मिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे-द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव
फैलानि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाब बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सानदो बावदिया नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा
गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 oh
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजाव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय
मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नागिरनानै थांसै umurku मिथिया गारानो गावखौ उनसिगां साना गारानो umurku मिथिया गारानो गावखौ उनसिगां साना गारानो मानो गाबखो नों हब्रा हब्रा मानो गाबखो नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे द्रेसो रजे नुजाफैखो आंनि बे गोसोनि
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा
गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो हो हो
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अनलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
मिथिंगानि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेबफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय
जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआदि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा